Good morning, all my champions out there. Namaskar, moi Prabrajita Roy. Apunalukor English ma'am, swagatam janaisu mur class loloi. Welcome to this Scordemy Assam YouTube channel. Aru আজিৰ ক্লাছটো আপোনালোকে অলৰেডি গমে পাইছে চাগে এটা স্পেশাল ক্লাছ হ'ব গৈ আছে যেটো ক্লাছ আপোনালোকৰ এক্সামৰ কাৰণে বহুত বেছি বেনিফিশিয়াল থাকিব আৰু এটো ক্লাছ আমাৰ এটা কাইন্ড অফ ম্যাৰাথন বুলি কনসিডাৰ কৰিব পাৰে কাৰণ বহুতখিনি বস্তু আমি তেনেকুৱাকে আজিৰ ক্লাছত কভাৰ আপ কৰিম It's not about just questions. It's not about just topics. আমি ইয়াতে এটা প্ৰ্যাকটিস সেশনৰ নিচিনা কৰিব গৈ আছো সো বহুত কোৱেশ্চনছ আছে আপোনালোকে যিমান কোৱেশ্চনছ কৰিব বিচাৰে আপোনালোকে কৰি থাকিব পাৰিব আৰু প্ৰ্যাকটিস কৰি থাকিব পাৰিব ধুনিয়াকে আৰু অলৰেডি আপোনালোকক মই যোৱাকালি মই এটা আপডেট দিছিলো যে আজি যেটো ক্লাছ হ'ব সেই ক্লাছত আপোনালোকে 5 topics of pura question tenekwaake dekha pabo thik ase so juakali ami etu already koisilu je eta surprise ase buli so etue hol apnalokor karone surprise aru ohakali aru eta live hobo goi ase jot apnalokor tenekwaake aru 5 dhoroner topic ami dhuniake korim thik ase so aji je keta topics hobo goi ase he keta topics kintu kali nohoy ako thik ase repeat no hobo aru kali jetu class korim ami he classot jikhini topics hobo etu kintu ajir classot repeat no হয় সো জিকেটা কোৱেশ্চনছ আমি আজিৰ ক্লাছত কৰিম হেতু কালিৰ ক্লাছত ৰিপিট নহব আৰু জিকেটা কোৱেশ্চনছ আমি কালিৰ ক্লাছত কৰিব গৈ আছো হেকেটা কোৱেশ্চনছ কিন্তু আমাৰ আজি ক্লাছত ৰিপিট নহব সো উইথ দ্যাট আমি স্টাৰ্ট কৰি আছো আজি ক্লাছটো গুড মৰ্নিং এভৰিৱান মই জানো বহুত সোনকালে স্টাৰ্ট কৰিছো ক্লাছ যেহেতু আমাৰ বহুত সময় লাগিব ক্লাছটো কৰিব কাৰণে সো উইথ দ্যাট স্টাৰ্ট কৰো আমাৰ এটা পজিটিভ নোট দি আমি স্টাৰ্ট কৰিম ক্লাছটো কাৰণ যেহেতু বহুত সময়ৰ কাৰণে ক্লাছটো হ'ব গৈ আছে আৰু আপোনালোকে অলৰেডি গমে পাইছে যদি টেলিগ্ৰাম চেনেল এতিয়ালৈকে জয়েন কৰা নাই জয়েন কৰি ল'ব আপডেটস যিবোৰ আপডেটস দিব লগা আছে গুটেখিনি মই তাতেই দি আছো আৰু উইথ দিস আমি এটা পজিটিভ নোট দি আমি আজিৰ ক্লাছটো স্টাৰ্ট কৰো সুপ্ৰভাত এভৰিৱান কি দিয়া আছে চাওক The struggle you feel today creates the success you will enjoy tomorrow. Okay? Ajir dintute apnaloke jetu bostuk struggle buli koi ase, jetu bostuk kosto buli koi ase, kalir dintute hetue apnalokor eta enjoyment or purpose hobo, happiness or purpose hobo. Karon jetu karone apnaloke ajir dintute kosto kori ase, struggle kori ase, bahut hard work kori ase. Kalir dintute ki hobo apnalokor hetu result apnaloke pabo, jetur karone apnaloke kosto কৰি আছিল ইমান দিন ঠিক আছে সো উইথ দিস পজিটিভ নোট এইখিনি মোটিভেশন দি আমি স্টাৰ্ট কৰো আৰু এটো কোৱা কথা নহয় এটো আপোনালোকেও গম পায় যে যিখিনি কষ্ট আপোনালোকে আজি দিনটোত কৰি আছে সেই কষ্টৰ ফল কালি বা পৰহি হলেও পাব লাগিবই লাগিব এদিন না এদিন আমি পায়ে পাও কাৰণ আমি যদি কষ্ট কৰিছো আমি হেতু জানো যে আমি নিজৰ তাত হসা আছো ঠিক আছে উই হ্যাভ বিন ট্ৰু টু yourself হয় না নাই সো যেতিয়া আমি নিজৰ তাত নিজে হসা থাকো ট্ৰু থাকো তেতিয়া আমাক কোনেও হেৰাব নোৱাৰে কোনো পৰীক্ষা আমাক হেৰাব নোৱাৰে হয় না নাই সো উইথ দিস পজিটিভ নোট লেটস স্টাৰ্ট দ্য ক্লাছ এভৰিৱান আই হোপ জোশ সবৰে হাই আছে এণ্ড উইথ দিস জোশ আমি ক্লাছটো স্টাৰ্ট কৰি আছো গাটো অকমান বেয়া আছে মেমৰ আজি বাট দেন যেহেতু মই আপোনালোকক প্ৰমিস কৰিছো যে ক্লাছটো মই ল'ম হেতু কাৰণে মই আজি ক্লাছটো লৈয়ে আনিছো আমি স্টাৰ্ট কৰি আছো ভোকেবুলাৰী সেকশন দি যেটো ভোকেবুলাৰী সেকশনত আপোনালোকে পাই যাব ওয়ান ওয়ার্ড সাবস্টিটিউশন ইডিয়মছ এণ্ড ফ্ৰেজেছ synonyms and antonyms তো আজি যেটো ক্লাছ হ'ব গৈ আছে তাতে আপোনালোকে ওয়ান ওয়ার্ড সাবস্টিটিউশন পাব মানে ওয়ান ওয়ার্ড সাবস্টিটিউশনৰ পৰা যিখিনি কোৱেশ্চনছ কৰিব লগিয়া আছে গুটেখিনি আপোনালোকে ইয়াতে পাব তাৰ লগত আৰু এটা টপিক আমি কভাৰ আপ কৰিম আজি ক্লাছত আৰু কালিৰ ক্লাছত আৰু দুটা তেনেকুৱাকে আমি ভোকেবুলাৰী টপিক কভাৰ কৰিম যেটো আজি ক্লাছত নহব সো উইথ দিস ভেৰি ফাৰ্স্ট কোৱেশ্চন দি আমি স্টাৰ্ট কৰি আছো ভেৰি ফাৰ্স্ট কোৱেশ্চন আপোনালোকৰ ইয়াতে দিয়া হৈছে international destruction of racial groups আমি কি বুলি কও ঠিক আছে international destruction of racial groups ঠিক আছে ইয়াতে internationally কথাটো কোৱা হৈছে আৰু ইয়াতে আপোনালোকক destructionৰ কথাটো কৈ আছে যেটো destruction racial groups কৰা হয় বুলি আমাক ইয়াতে কৈছে অপশনছত আপোনালোকক কি দিছে চাওক matricide দিছে regicide দিছে genocide দিছে homicide দিছে এতিয়া আপোনালোকে যে এটা অপশন ক'ব লাগে
ইয়াৰ পৰা কাৰেক্ট অপশ্যনটো কোনটো হৈ যাব আজিৰ ক্লাছটোত এটলিষ্ট মই বিচাৰিছোঁ যাতে সবে কুৱেশ্যনছবিলাক কৰে আপোনালোকৰ যদি ভুলো হয় তেতিয়াও যাতে আপোনালোকে কণ্টিনিউ কৰি থাকে ঠিক আছে য়েছ প্ৰথম প্ৰশ্ন আজিৰ ক্লাছৰ আনসাৰটো কি হ'ব আই কেন সি দ্য কাৰেক্ট আনসাৰ্স ভেৰি গুড আমাৰ কাৰেক্ট আনসাৰ হৈ যাব জেনোসাইড ওকে যেতিয়া আমি ইণ্টাৰনেশ্যনেলি তেনেকুৱাকৈ কিবা ৰেচিয়েল গ্ৰুপছৰ ডিষ্ট্ৰাকশ্যনৰ কথা আমি বুজাব যাওঁ তেতিয়া আমি কি বুলি কওঁ এইটো এটা শব্দত আমি জেনোসাইড বুলি কওঁ মুভিং টু দ্য নেক্সট কুৱেশ্যন এ পিয়নিয়াৰ অফ এ ৰিফৰ্ম মুভমেণ্ট সেই পাৰ্টিকুলাৰ বস্তুটোক আমি কি বুলি কওঁ এপ'ষ্টেল বুলি কওঁ এপথিকেৰী বুলি কওঁ এপথিঅচিছ বুলি কওঁ নে ৰেনিগেড বুলি কওঁ কোনটো হৈ যাব আপোনালোকৰ ইয়াতে কাৰেক্ট আনসাৰ য়েছ কোনটো হৈ যাব আপোনালোকৰ ইয়াতে কাৰেক্ট আনসাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পাব সাইড শব্দ থাকা তেনেকুৱাকৈ আপোনালোকে প্ৰশ্নবোৰ পাই থাকিব আনসাৰ্সবোৰ খালি দি থাকিব ঠিক আছে য়েছ কাৰেক্ট আনসাৰটো ক'ব এভৰিৱান a pioneer of a reform movement okay এটা reform movementৰ যেতিয়া pioneerক আমি এটা শব্দ দি ক'ব যাও তেতিয়া yes I can see the correct answers তেতিয়া আমি এটা শব্দত কি বুলি কওঁ আমি apostle বুলি কওঁ আমি কি বুলি কওঁ এটো apostle বুলি কওঁ so correct answer কি হৈ যাব আমাৰ apostle will be the correct answer practice session হয় যিমান পাৰে questions বোৰ নিজে কৰিব কাৰণে চেষ্টা কৰিব ঠিক আছে next question on the screen কি দিয়া আছে that which cannot be avoided যেটো বস্তুক আমি এভয়েড কৰিব নোৱাৰো সেই বস্তুটোক আমি এটা শব্দত কি বুলি ক'ব পাৰো inevitable বুলি কম নে irreparable বুলি কম নে incomparable বুলি কম নে indisputable বুলি কম কোনটো হৈ যাব আপোনালোকৰ কাৰেক্ট আনসাৰ আকৌ বুজাই দি আছো that which cannot be avoided কোৱেশ্চন যদি বুজাব লগিয়া থাকে মই কোৱেশ্চনছ আপোনালোকক বুজাই দিম কিন্তু মই এক্সপেক্ট কৰি আছো যাতে আনসাৰ্সবোৰ আপোনালোকে নিজৰ ফলৰ পৰা নিজে চেষ্টা কৰি যাতে দিব পাৰে ঠিক আছে হেতু কাৰণে মই বেছি এক্সপ্লেইন আনসাৰ্স নকৰো আজিৰ দিনটোতে জাস্ট মই চাই থাকিম আপোনালোকে কাৰেক্ট আনসাৰ দিব পাৰে নে নাই তো যেটো বস্তু আমি এভয়েড কৰিব নোৱাৰো সেই বস্তুটোক আমি এটা শব্দত কি বুলি কওঁ ইনএভিটেবল বুলি কওঁ কি বুলি কওঁ আমি ইনএভিটেবল বুলি কওঁ মনত ৰাখিব নেক্সট কোৱেশ্চন অন দ্য স্ক্ৰীন one who able to use the right and left hands equally যেটো মানুহে দুটা হাতক ধুনিয়াকে একেলগত ইউজ কৰিব পাৰে ওকে ইকুৱেলি ইউজ কৰা মানে একেলগত ইউজ কৰিব জানে পাৰে এনেকুৱা ধৰণৰ মানুহক আপোনালোকে সিনিষ্টাৰ বুলি ক'ব নে এম্বিডেক্সট্ৰাছ বুলি ক'ব নে এম্বিভেলেন্ট বুলি ক'ব নে ইমেচিয়ৰ বুলি ক'ব কোনটো হৈ যাব আপোনালোকৰ কাৰেক্ট আনসাৰ ইয়াতে আপোনালোকে দেখা পাইছে শব্দবোৰ দিয়া হৈছে তিনিটা শব্দ দিয়া হৈছে আপোনালোকক এ লেটাৰ দি আৰু এটা শব্দ দিয়া হৈছে আপোনালোকক এছ লেটাৰ দি এতিয়া আপোনালোকে জাস্ট এইখিনি ক'ব লাগে যোনে দুটা হাত একেলগত ইউজ কৰিব পাৰে ইকুৱেলি ইউজ কৰিব জানে মানে এটো হাত দিও লিখিব পাৰিব আৰু এটো হাত দিও লিখিব পাৰিব এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি ক'ব পাৰো yes everyone এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি ক'ব পাৰো অপশন না লাগে ম্যাম ambidextrous very good আমাৰ correct answer হৈ যাব number B that is ambidextrous moving to the next question an act of speaking one's thoughts aloud when by oneself or regardless of any hearers especially by a character in a play ভালকে বুজিব কোৱেশ্চনটো তাৰ পিছতে আনসাৰ দিব ইয়াতে আপোনালোকক অপশনছত কি দিছে চাওক সিনেকিয়ৰ দিছে সলিলকিউ দিছে পেছিমিষ্ট দিছে এন্ড ফিলেন্থ্ৰপিষ্ট দিছে কথাটো আমাক কি কৈছে চাওক an act of speaking one's thoughts allowed when by oneself or regardless of any hearers especially by a character in a play এটা characterৰ truth আপুনি কি কৰি আছে আপোনাৰ যিবোৰ thoughts আহি আছে এটো আপুনি একদম জোৰকে কৈ আছে আৰু বস্তুটো তো হেতু এনেকুৱা ধৰণৰ যদি বস্তু আপুনি কৰি আছে হেতুক আপোনালোকে এটা শব্দত কি বুলি ক'ব yes কি বুলি ক'ব এটা শব্দত আপোনালোকে কি বুলি ক'ব আৰু এটা কথা মই কৈ দিও আজি যেহেতু আপোনালোকে এটা তেনেকুৱাকে ক্লাস কৰি আছে যেটো ক্লাছত আপোনালোকৰ নিজৰ কিছুমান বস্তু আপোনালোকে ডিসাইড কৰিব পাৰিব নিজৰ কিছুমান বস্তু এক্সামিন কৰিব পাৰিব সো এটো প্ৰেফাৰ কৰিব যাতে জিকেটা আনসাৰ্স আপোনালোকে চাই আছে দিয়াৰ টাইমত আপোনালোকে যাতে ফলো আপ কৰি নাথাকে আপোনাৰ যেটো কাৰেক্ট লাগিছে হেতুৱে আনসাৰ দিব ঠিক আছে সো ইয়াতে yes everyone correct answer হৈ যাব আমাৰ number B that is soliloquy next question
A man who rarely speaks the truth, যেটো মানুহে বহুত কমকে সঁচা কথা কয়, এনেকুৱা ধৰণৰ মানুহক আপোনালোকে কি বুলি ক'ব? ক্ৰুক বুলি ক'ব, নে লায়াৰ বুলি ক'ব, নে স্কাউন্ড্ৰেল বুলি ক'ব, নে হিপক্ৰিট বুলি ক'ব? মনত ৰাখিব, ইয়াতে মিছা কথা কোৱা মানুহবোৰক আমি কেনেকুৱাকে কওঁ, বা আমি এটা শব্দত যদি আমি তেনেকুৱাকে ক'ব যাওঁ যে যেটো মানুহে ইমান সঁচা কথা নকয় বা সঁচা কথা ক'ব নাজানে ভালকে, এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি ক'ব পাৰো? এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি ক'ব পাৰো? পতককে আমি ক্ৰুক বুলিতো ক'ব নোৱাৰিম, হয়নে নাই? পতককে আমি ক্ৰুক বুলিতো ক'ব নোৱাৰিম। সো কি হ'ব পাৰে ইয়াতে? কাৰেক্ট আনসাৰটো কি হ'ব পাৰে? Yes, correct answer to কি হ'ব পাৰে? বহুতে কৈ আছে স্কাউন্ড্ৰেল, বহুতে কৈ আছে হিপক্ৰিট, কিন্তু ইয়াতে আপোনালোকে এটা কিৱৰ্ড লক্ষ্য কৰা নাই, আৰু সেই কিৱৰ্ডটো আছিলে আপোনালোকৰ ট্ৰুথ। ট্ৰুথ মানে হৈছে ইয়াতে সঁচা কথা কোৱা। ওকে, তো ইয়াতে ডিৰেক্টলি আপোনালোকক কৈছে যে যেটো মানুহে বহুত ৰেয়াৰলি সঁচা কথা কয়, তেনেকুৱা ধৰণৰ মানুহক আপোনালোকে লায়াৰ বুলি ক'ব পাৰে, কাৰণ সেইবোৰ মানুহে কি কৰে? মেক্সিমাম টাইম কি কৰে? মিছা কথাৰ ওপৰত বেছ কৰি তেনেকুৱাকে চলি থাকে, বা মিছা কথা কৈ কৈ তেনেকুৱাকে চলি থাকে। এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি ক'ব পাৰো? লায়াৰ বুলি ক'ব পাৰো। মুভিং টু দ্য নেক্সট কুৱেশ্যন। A disease which spread by contact, যেটো ডিজিজ, যেটো বেমাৰ কন্টেক্ট, কোনোবাক আমি যদি চুই দিওঁ পটককে, হেটো থ্ৰুত যদি আহি যায়, এনেকুৱা ধৰণৰ বেমাৰক আমি কি বুলি ক'ব পাৰো? আমি ইনকিউৰেবল বুলি কম, নে ইনফেকচিয়াছ বুলি কম, নে কণ্টেজিয়াছ বুলি কম, নে ফেটাল বুলি কম? কোনটো হৈ যাব কাৰেক্ট আনসাৰ? ইয়াতে আকৌ মই পঢ়ি দি আছো আপোনালোকক কুৱেশ্যনটো। এ ডিজিজ উইথ স্প্ৰেড বাই কণ্টেক্ট, যেটো ডিজিজ কণ্টেক্টৰ থ্ৰুত, আমি কোনোবাক চুই দিছো বা কোনোবাই কথা পাতি আছে, হেটো থ্ৰুত কিবা ডিজিজটো আমি পাই গলো, বা পানী এটা খাই দিলা আৰু সেই পানীটো ময়ো গৈ খাই দিলো, তেনেকুৱা ক্ষেত্ৰত আমাৰ সেই ডিজিজটো যদি আহি যায়, এনেকুৱা ধৰণৰ ডিজিজক আমি কি বুলি ক'ব পাৰো? এটা শব্দত এনেকুৱা ধৰণৰ ডিজিজক আমি কি বুলি ক'ব পাৰো? কণ্টেজিয়াছ। ভেৰি গুড, কণ্টেজিয়াছ ডিজিজ বুলি কওঁ, কাৰণ এইটো কি হয়? বহুত কম সময়ৰ ভিতৰত পটককে স্প্ৰেড কৰি দিব পাৰে। ঠিক আছে, মুভিং টু দ্য নেক্সট কুৱেশ্যন কি দিয়া আছে? A person who is indifferent to pains and pleasures of life, যেটো মানুহে নিজৰ জীৱনত কি দুখ আছে আৰু কি সুখ আছে এই বস্তুটোৰ প্ৰতি যেতিয়া এৱেৰনেছ নাথাকে বা হেতু ফিল কৰিব নাজানে, বা সেই মানুহটো যেতিয়া তেনেকুৱা ক্ষেত্ৰত ইনডিফাৰেণ্টলি ৰিয়েক্ট কৰে, এনেকুৱা ধৰণৰ মানুহক আপোনালোকে এটা শব্দত কি বুলি ক'ব পাৰিব? ষ্টইক বুলি ক'ব, নে স্যাডিষ্ট বুলি ক'ব, নে সাইকেট্ৰিষ্ট বুলি ক'ব, নে এৰিষ্টক্ৰেট বুলি ক'ব? ধুনীয়া এটা প্ৰশ্ন হয়, বহুত ধৰণৰ এক্সামত অলৰেডি আহিছে, ৰিপিটেডলি আহি আছে এনেকুৱা ধৰণৰ প্ৰশ্ন। সো জাষ্ট আপোনালোকৰ আনসাৰটো দিব লাগে যে যদি এটা মানুহ পেইন আৰু প্লেজাৰ্স অফ লাইফৰ মাজত ইনডিফাৰেন্স বস্তুটো যদি ৰাখে, ইনডিফাৰেন্স ৰিয়েকশ্যন যদি ৰাখে, তেতিয়াহ'লে এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কওঁ? আমি ষ্টইক বুলি কওঁ। কি বুলি কওঁ? আমি ষ্টইক বুলি কওঁ। যোনে যোনে নম্বৰ এ অপশ্যনটো লৈছে এব্সলিউটলি কাৰেক্ট হৈছে। মুভিং টু দ্য নেক্সট কুৱেশ্যন কি দিয়া আছে? ওৱান হু বিলিভছ ইন দ্য পাৱাৰ অফ ফেইথ। আপোনালোকে মাজতে এটা ক্লাছ কৰিছিলে মোৰ, য'ত আপোনালোকৰ বহুত ধৰণৰ তেনেকুৱাকে কনফিউজনৰ প্ৰশ্ন মই কমেণ্ট ছেকশ্যনত দেখা পাইছিলোঁ। চ' সেইটো ডিফাৰেঞ্চ মই আজিৰ ক্লাছত আপোনালোকক অকণমান ক্লিয়াৰ কৰি দিব বিচাৰিম, যে আপোনালোকে কিছুমান শব্দ চাব যিটো আপোনালোকৰ কুৱেশ্যনত একদম স্পেচিফিকেলি মেনশ্যন কৰি দিয়ে, আৰু যদি আপোনালোকে আনসাৰটো গেছ কৰিব পাৰে তেতিয়া আপোনালোকৰ এটা বস্তু মনত ৰাখিব যে কুৱেশ্যনৰ লগত আনসাৰটো মিলি আছেনে নাই, বা কিবা তেনেকুৱাকে ৰেফাৰেঞ্চ দিছেনে নাই আমাৰ কুৱেশ্যনত। ইয়াতে চাওক কৈছে ওৱান হু বিলিভছ ইন দ্য পাৱাৰ অফ ফেইথ, যেটো মানুহে নিজৰ ভাগ্যৰ ওপৰত বিলিভ ৰাখে, বিশ্বাস ৰাখে তেনেকুৱাকে যে মোৰ ভাগ্যৰ ওপৰত ডিপেণ্ড কৰি মোৰ জীৱনত যি হ'ব হ'ব। এনেকুৱা ধৰণৰ মানুহক আমি ফেটালিষ্ট বুলি কওঁ, নে আমি অপটিমিষ্ট বুলি কওঁ, নে পেছিমিষ্ট বুলি কওঁ, নে পাৰ্চিমনিয়াছ বুলি কওঁ? চাব গ'লেতো আমি এনেকুৱা ধৰণৰ মানুহক আমি অপটিমিষ্টও ক'ব পাৰোঁ, বাট দেন নো, ইয়াতে এটা স্পেচিফিক শব্দ আমাৰ ইউজ হ'ব, ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন কৰি আছোঁ, আৰু সেইটো কি হৈ যাব? আমাৰ ফেটালিষ্ট হ'ব। আপোনালোকে বহুত কনফিউজ হৈছিলে মাজতে এইটো প্ৰশ্নলৈ, বাট ইয়াতে মনত ৰাখিব ফেটালিষ্ট আনসাৰটো আপোনালোকে তেতিয়াই ল'ব পাৰে যেতিয়া আপোনালোকৰ হাতত বোলে কোনো বেলেগ আৰু অপশ্যন নাই, আৰু কুৱেশ্যনটো আপোনালোকক অকণমান ঘূৰাই দিলে তেতিয়া গৈ আপোনালোকে ফেটালিষ্ট ল'ব পাৰে। বাট দেন কুৱেশ্যনত যদি স্পেচিফিকেলি আপোনালোকক মেনশ্যন কৰিছে পাৱাৰ অফ ফেইথৰ কথা, দেন অনলি আপোনালোকে ফেটালিষ্ট শব্দটোক উঠাব পাৰিব। ঠিক আছে, মুভিং টু দ্য নেক্সট কুৱেশ্যন কি দিয়া আছে?
A person who renounces the world and practices self-discipline in order to attain salvation. Okay? যেটো মানুহ গুটে ব্ৰহ্মাণ্ড ঘূৰি থাকে তেনেকুৱাকে আৰু সেই মানুহজনে প্ৰ্যাকটিস কৰে self-discipline. আমাৰ নিচিনা নৰ্মেল মানুহ নহয়, ঠিক আছে? আমাৰ নিচিনা নৰ্মেল মানুহৰ কথা কিন্তু কোৱা নাই ইয়াতে. আমাৰ নিচিনা যদি মানুহ হয় তেতিয়া হলে তো যতে ততে আৰু তেনেকুৱাকে চলি থাকিব. গা বেয়া লাগিছে কাম নকৰো. তাৰ পিছত তেনেকুৱাকে কিবা availability নাই কিবা এটা বস্তু আমি নকৰো. তো আমাৰ জীৱনত self discipline বহুত কম আছে. কিন্তু তেনেকুৱা এজন মানুহ যেটো মানুহে নিজৰ জীৱনত self discipline কি কৰে ফলো কৰে আৰু সেই মানুহবোৰে কি কৰে সেই self discipline to follow কৰি কিয়ৰ কাৰণে salvation attain কৰিব কাৰণে highest level of peace attain কৰিব কাৰণে নিজৰ জীৱনৰ সব বস্তু sacrifice কৰি যেতিয়া কৰা হয় এনেকুৱা ধৰণৰ মানুহক আপোনালোকে এটা শব্দত কি বুলি ক'ব skeptic বুলি ক'ব নে ascetic বুলি ক'ব নে devotee বুলি ক'ব নে antiquarian বুলি ক'ব আনসাৰ তো দিছনে বাৰু সবে Yes, ascetic বুলি কোৱা হয়. Very good everyone. Correct answer হৈ যাব আপোনালোকৰ ascetic. এনেকুৱা ধৰণৰ মানুহ higher level of self consciousness ৰ ওপৰত believe কৰে. Moving to the next question. One who abandons religious faith. যেটো মানুহে নিজৰ religious faith to abandon কৰে. Abandon কৰা মানে কি বস্তুটো এৰি দিয়া. Okay? এনেকুৱা ধৰণৰ মানুহক আপোনালোকে apostate বুলি ক'ব নে prostate বুলি ক'ব নে profane বুলি ক'ব ne agnostic বুলি ক'ব which one will be the correct answer everyone yes question number যেটো next দিয়া হৈছে এটোৰ আনসাৰটো দিব যে one who abandons his religious faith এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কওঁ এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কওঁ yes everyone এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কওঁ কিছুমানে কৈছে agnostic কিছুমানে কৈছে prostate correct answer to দিব মই টেলিগ্ৰাম চেনেলত অলৰেডি মই জনাই দিছো ক্লাছৰ কথা সো যদি আপোনালোকে কোনোবা আছে জুনে বেলেগক জনাব বিচাৰিছে ক্লাছৰ কথা তেতিয়া হলে ডেফিনেটলি আপোনালোকে এবাৰ জনাই দিব পাৰিব ঠিক আছে Okay. এতিয়া ইয়াতে কি কৈছিলে abundance is religious faith no so ইয়াতে আমাৰ correct answer to হৈ যাব apostate will be the correct answer বেলেগ আপোনালোকে যিবোৰ options লৈছে গুটেকেটা হৈছে আপোনালোকৰ incorrect option moving to the next question commencement of words with the same letter এনেকুৱা ধৰণৰ শব্দক আমি কি বুলি কওঁ theist বুলি কওঁ heretic বুলি কওঁ alliteration বুলি কওঁ নে phonetic বুলি কওঁ এনেকুৱা ধৰণৰ বস্তু যদি আপোনালোকে কেতিয়াবা ইংলিশ লিটাৰেচাৰ লৈ পঢ়িব কাৰণে কেতিয়াবা যদি আপোনালোকৰ ইচ্ছা যায় বা জীৱনত যদি পঢ়িছে আপোনালোকে ইংলিশ লিটাৰেচাৰ কেতিয়াবা তেতিয়া হলে চাব কিছুমান শব্দ কি হয় সেম লেটাৰ দি কি হয় স্টাৰ্ট হয় ঠিক আছে তো এনেকুৱা ধৰণৰ শব্দবোৰক আমি কি বুলি ক'ব পাৰো এনেকুৱা ধৰণৰ শব্দবোৰক yes very good I can see the correct answer আমাৰ correct answer হৈ যাব alliteration yes alliteration হৈ যাব কাৰণ আমি repetition of sound repetition of তেনেকুৱাকে letters দেখা পাও next question a hater of knowledge and learning যেটো মানুহে পঢ়িব ভাল না পায় বা knowledge বস্তুটোক বেয়া পায় hate কৰে যেটো বস্তু শিকু আমি learning is a process right হেতু বস্তু যদি কোনোবা হেট কৰে এনেকুৱা ধৰণৰ মানুহ আপোনালোকে bibliophile বুলি ক'ব নে philologist বুলি ক'ব নে misogynist বুলি ক'ব নে misologist বুলি ক'ব correct answer to দিব কি হৈ যাব yes আগৰটো কনফিউজন আছে ম্যাম আগৰটোৰ আনসাৰ হ'ব alliteration মানে হৈছে যেতিয়া আমি repetition মানে কি এটা বস্তু বাৰে বাৰে চাই থাকা যেতিয়া সেম লেটাৰৰ তেনেকুৱাকে বস্তুবোৰ আমি দেখা পাও তেতিয়া হেতুক আমি alliteration বুলি কওঁ যেটো আমাৰ এটা ফিগাৰ অফ স্পিচৰ আন্ডাৰত আহে ওকে ইংলিশ লিটাৰেচাৰত এইবোৰ বস্তু পঢ়ুৱা হয় ওকে
ওকে সো নেক্সট কুৱেশ্যনৰ আনচাৰটো দিব আপোনালোকে কিছুমানে কৈছে মিছজিনিষ্ট কিছুমানে আকৌ ক'লে আচ্ছা তো ইয়াতে মিছজিনিষ্টৰ কথাটো হোৱা নাই বাৰু ইয়াতে আমাৰ কাৰেক্ট আনচাৰটো ভুল হৈছে বহুতে কম দিছে এইটো আনচাৰ কিয় বা ভুল কৰিলে আপোনালোকে কাৰেক্ট আনচাৰ হৈ যাব মিছজিনিষ্ট আপোনালোকে পাব পাৰে নেক্সট কিবা বেলেগ কুৱেশ্যনত সেইটো কাৰণে বেছি মই সেইটো কৰা নাই এক্সপ্লেইন কৰা নাই কাৰণ আপোনালোকে কুৱেশ্যন দেখা পাব বহুত কুৱেশ্যনছ আছে সো যদি মই আনচাৰ পটককৈ কৈ দিওঁ আপোনালোকে এইটো ইজিলি ধৰি ল'ব পাৰিব সো মই আজি ক্লাছত অকণমান হিণ্টটো কমকৈ দিব বিচাৰিছো নেক্সট কুৱেশ্যন story of old time gods or heroes okay story of old time gods or heroes আপোনালোকে কি বুলি ক'ব এটা শব্দত যদি আপোনালোকে ক'ব চায় এনেকুৱা ধৰণৰ ষ্টৰীক আপোনালোকে লিৰিক বুলি ক'ব নে এপিক বুলি ক'ব নে লিজেণ্ড বুলি ক'ব নে ৰোমান্স বুলি ক'ব ইয়াতে মনত ৰাখিব ওল্ড টাইমৰ কথাটো আপোনালোকক স্পেচিফিকেলি বুজাই দিছে আৰু ওল্ড টাইমৰ কিবা ভগৱানৰ কথা হিৰোৰ কথা তেনেকুৱাকে ষ্টৰী বেছ যদি কোৱা হয় তেতিয়াহ'লে আমি এইটো কি বুলি কওঁ তেতিয়াহ'লে আমি এইটো কি বুলি কওঁ এপিক বুলি কোৱা হয় আচ্ছা ঠিক আছে কোনোবাই কৈছে এপিক কোনোবাই কৈছে চাই লওক ভালকৈ চাওক কোনটো হৈ যাব কাৰেক্ট আনচাৰ লাহে ধীৰেকৈ আনচাৰ দিয়ক কাৰণ আজি বহুত টাইম আছে হাতত আপোনালোকে ধুনীয়াকৈ টাইম লৈ আনচাৰ দিব পাৰিব yes okay কাৰেক্ট আনচাৰ যদি আমি চাব যাওঁ আমাৰ হ'ব লেজেণ্ডটো পোৱা যায় এপিকত অ'কে লিজেণ্ড যিটো হয় সেইটো পোৱা যায় আপোনালোকৰ এপিকৰ আণ্ডাৰত তো এপিক আমি ডিৰেক্টলি কাৰেক্ট আনচাৰ বুলি কনচিডাৰ কৰিব নোৱাৰিম কাৰণ লিজেণ্ড বহি আছে ইয়াতে যদি লিজেণ্ড নাথাকিলে হয় তেতিয়াহ'লে আমি এপিকটো ল'ব পাৰিলোঁ হয় কিছুমান ক্ষেত্ৰত আপোনালোকে মষ্ট এপ্ৰপ্ৰিয়েট অপশ্যনটো উঠাব লাগিব আৰু ইয়াতে যেনেকুৱাকৈ দুটা অপশ্যনেই কাৰেক্ট হয় আমাৰ মোৰ অৰ লেছ বাট যদি মোৰ এপ্ৰপ্ৰিয়েট আমি ল'ব যাওঁ তেতিয়াহ'লে আমাৰ লিজেণ্ডটো হ'ব কাৰেক্ট আনচাৰ বিকজ লিজেণ্ডি স্পেচিফিকেলি আমি ষ্টৰী অফ অল্ড টাইমছ গডছ অৰ হিৰোজৰ লগত ইউজ কৰি থাকোঁ নেক্সট কুৱেশ্যন অন দ্য স্ক্ৰীন এ প্লেচ ৱেৰ কইনছ এণ্ড মেডেলছ আৰ মেড এনেকুৱা ধৰণৰ প্লেচক আমি কি বুলি কওঁ অফিচ বুলি কওঁ নে মিণ্ট বুলি কওঁ নে মাইন বুলি কওঁ নে বাৰ্ণ বুলি কওঁ কোনটো হৈ যাব কাৰেক্ট আনচাৰ ইয়াতে কৈছে এনেকুৱা এটা জাগা য'ত আপোনালোকে কইনছ বনাব পাৰিব বা মেডেলছ বনাব পাৰিব বা বনোৱা হয় এনেকুৱা ধৰণৰ জাগাক আমি কি বুলি ক'ব পাৰোঁ এনেকুৱা ধৰণৰ প্লেচক আমি কি বুলি ক'ব পাৰোঁ য়েছ বি মেম বি মিণ্ট বুলি কৈছে চবে অ'কে হ'বনে মিণ্ট কাৰেক্ট আনচাৰ য়েছ এভৰিৱান কাৰেক্ট আনচাৰ হৈ যাব আমাৰ নম্বৰ বি দেট ইজ মিণ্ট ভেৰি গুড মুভিং টু দ্য নেক্সট কুৱেশ্যন কি দিয়া আছে এ শ্বৰ্টেণ্ড ভাৰ্চন অফ এ লাৰ্জাৰ ৱৰ্ক এটা বহুত ডাঙৰ কিবা তেনেকুৱাকৈ কিবা এটা কাম কৰিছে আপুনি আৰু সেই কামটোৰ যেতিয়া আপোনালোকে শ্বৰ্টত এটা ভাৰ্চন আনিব এইটোৰ ঠিক আছে এটা শ্বৰ্ট ভাৰ্চন যেতিয়া সেই কামটোৰ আপোনালোকে আনিব সেই পাৰ্টিকুলাৰ শ্বৰ্টেড ভাৰ্চনটোক আপোনালোকে চামাৰী বুলি ক'ব নে প্ৰেচি বুলি ক'ব নে শ্বৰ্টছ বুলি ক'ব নে এব্ৰিজমেণ্ট বুলি ক'ব ধুনীয়া এটা প্ৰশ্ন হয় আনচাৰটো দিব কৈছে যিকোনো লাৰ্জাৰ ৱৰ্কৰ যদি আপোনালোকে এটা শ্বৰ্টেণ্ড ভাৰ্চন চাব যায় তেতিয়াহ'লে আপোনালোকে এইটো কি বুলি ক'ব আনচাৰটো চাওক ভালকৈ চাওক আনচাৰ পটককৈ কৈ নিদিব পটককৈ ঠিক আছে অকণমান ভাবক কি হ'ব পাৰে এনেকুৱা ধৰণৰ প্ৰশ্ন আগতে কৰিছে নেকি বহুত ধুনীয়া কুৱেশ্যন হয় বহুত ধুনীয়া আই ৰিয়েলি হোপ আপোনালোকে এইটো ধৰিব পাৰিছে বাট দেন এটা মোৰ কাৰেক্ট অপশ্যন আছে ইয়াতে ক'ব গ'লে আমি চামাৰী ক'ব পাৰোঁ ইয়াতে ক'ব গ'লে আমি প্ৰেচিও ক'ব পাৰোঁ বাট মোৰ এপ্ৰপ্ৰিয়েট অপশ্যন যদি আপোনালোকে ইয়াতে কনচিডাৰ কৰিব পাৰে ইয়াতে কি হৈছে জানেনে যিহেতু আমি ভকেবুলাৰী কৰি আছোঁ তো কিছুমান শব্দবোৰ আমাৰ চিননিমৰ নিচিনাও কাম হয় ঠিক আছে তো ইয়াতে চিননিমটোতো হয়ে বাৰু বাট দেন আমি মোৰ এপ্ৰপ্ৰিয়েট অপশ্যনৰ লগত যাব লাগিব কাৰণ আমি কৰি আছোঁ ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন এটা শব্দত কোৱা বস্তুবোৰ চ' মোৰ এপ্ৰপ্ৰিয়েট অপশ্যন যদি আমি ল'ব যাওঁ এইটো কুৱেশ্যনৰ আমাৰ কাৰেক্ট আনচাৰ হ'ব এব্ৰিজমেণ্ট অ'কে এইটো কুৱেশ্যন যদি আপোনালোকে আগতে কেতিয়াও কৰা নাই তেতিয়াহ'লে জাষ্ট মনত ৰাখিব যিকোনো লাৰ্জাৰ ৱৰ্কৰ যেতিয়া আপোনালোকে এটা শ্বৰ্ট এণ্ড ভাৰ্চন ল'ব স্পেচিফিকেলি কোৱা নাই কিন্তু কি কাম বা কি ৱৰ্কৰ কথা কোৱা হৈছে সেইটোৰ যেতিয়া শ্বৰ্ট এণ্ড ভাৰ্চনটো ল'ব এইটো আপোনালোকে এব্ৰিজমেণ্ট বুলি ক'ব পাৰে ঠিক
আছে মুভিং টু দ্য নেক্সট কুৱেশ্যন having or showing an excessively high opinion of one's appearance, abilities or worth. যেতিয়া আপোনালোকে তেনেকুৱাকে এটা নিজৰ বহুত হাই অপিনিয়ন ৰাখে কোনোবা নিজৰ হ'ব পাৰে বা বেলেগৰো তেনেকুৱাকে যদি এটা এপিয়াৰেন্স লৈ আপুনি কিবা এটা হাই অপিনিয়ন ৰাখিছে বা এবিলিটিজ কি কৰিব পাৰে কি কৰিব নোৱাৰে এনেকুৱা বস্তুক লৈ যদি আপুনি এটা হাই অপিনিয়ন ৰাখিছে আৰু তাৰ সেই মানুহজনে কি ডিজাৰ্ভ কৰে কি ডিজাৰ্ভ নকৰে এনেকুৱা ধৰণৰ যদি কিবা অপিনিয়ন ৰাখিছে এইটো পাৰ্টিকুলাৰ এটা শব্দ দি যদি আপোনালোকে ক'ব যায় আপোনালোকে সুপেৰিয়ৰ বুলি ক'ব নে ভেইন বুলি ক'ব নে অটিয়ছ বুলি ক'ব নে ডমিনিয়ৰিং বুলি ক'ব কাৰেক্ট আনসাৰটো দিব ভালকে চাওক টেক ইয়োৰ টাইম এভৰিওয়ান টেক ইয়োৰ টাইম এণ্ড দেন গিভ দ্য আনসাৰ টেক ইয়োৰ টাইম ভালকে চাই তাৰপিছত আনসাৰটো দিব ইয়েছ কোনোবাই কৈছে সিদিনা মেম আপুনি অকমান আঁতৰি দিয়ক আমি কোৱেশ্যনে দেখা নাপাওঁ সো এইটো কাৰণে মই ভাবিছোঁ নেক্সট টাইমৰ পৰা কোৱেশ্যন দিম আৰু ৰুমৰ পৰাই ওলাই যাম আৰু কি কয় এইখিনি জাগায় আছে আৰু তো এইখিনি জাগাত আমাৰ তেনেকুৱাকে মিলাব লাগে পল্লৱী কলিতা ৰীতা বৰ্মনে কাৰেক্ট আনসাৰ দিছে বাকি সবৰ ভুল হৈছে আমাৰ কাৰেক্ট আনসাৰ হৈ যাব ভেইন হৈ যাব কাৰেক্ট আনসাৰ আপোনালোকে যদি মই বাৰে কৈ আছো আজিৰ ক্লাছটো আপোনালোকে চেষ্টা কৰক যাতে নিজৰ যেটো কাৰেক্ট লাগে হেতুৱে আনসাৰ দিয়ে যাতে ঠিক আছে ফলো আপ নকৰিব ভুল হৈ যাব Next question on the screen. The date when both day and night are of approximately equal length. Okay. The date when both day and night are of approximately equal length. এনেকুৱা ধৰণৰ ডেট আমি কি বুলি ক'ব পাৰো ইকুইলিব্ৰিয়াম বুলি আমি কম নে ইকুৱাইন বুলি কম আমি নে ইকুৱেটৰ বুলি আমি কম নে ইকুইনক্স বুলি কম মনত ৰাখিব ইয়াতে ডে এণ্ড নাইট দুটাই এপ্ৰক্সিমেটলি ইকুৱেল লেংথত হৈ আছে তো এনেকুৱা ধৰণৰ ডেটক আপোনালোকে কি বুলি ক'ব ইয়েছ এভৰিৱান এনেকুৱা ধৰণৰ ডেটক আপোনালোকে কি বুলি ক'ব ইয়েছ Equilibrium, equine, equinox, and কি দিছে আমাৰ ইয়াতে লাষ্ট অপশন ইকুৱেটৰ yes correct answer to কি হৈ যাব very good everyone হেতুক আমি কি বুলি কও ইকুইনক্স বুলি কও আমি কি বুলি কও এনেকুৱা ধৰণৰ ডেটক ইকুইনক্স বুলি কও next question on the screen The study of languages ok ami ki boli kobo paru etu eta proshno mane moi ki kom maximum question paper ot moi dekha paisu repeatedly ahi thake ahar chances bahut beshi ase apnaloke khali sai jao common pora chances bahut beshi ase tar pora এটি অপশন দিছে আপোনালোকক ফিলোলজি এন্থ্ৰোপোলজি লেক্সিকোগ্ৰাফি এন্ড ফিলোসফি তো স্টাডি অফ ল্যাঙ্গুয়েজেসক আমি কি বুলি ক'ব পাৰো স্টাডি অফ ল্যাঙ্গুয়েজেসক আমি কি বুলি কও Good morning, Pallavi. Good morning. Study of languages. যেটো আমি তেনেকুৱাকে ল্যাঙ্গুয়েজেস লৈ পঢ়িব কাৰণে আমি তেনেকুৱাকে এটা ষ্টাডি কৰা ঠিক আছে আমি ষ্টাডি এনে জাস্ট মুখে কোৱা কথা নহয় আমি ষ্টাডি কৰি আছো লিটাৰেলি এনেকুৱা ক্ষেত্ৰত আমি এটোক ফিলোলজি বুলি ক'ব পাৰো নে এন্থ্ৰোপোলজি বুলি ক'ব পাৰো নে লেক্সিকোগ্ৰাফি বুলি ক'ব পাৰো নে দা আদাৰ অপশন ফিলোসফি yes correct answer to দিব ধৰিব পাৰিছে চাকে maximum you guys will see it in like maximum questions yes philology yes next one who does something not professionally but for pleasure okay যেটো মানুহে কিবা এটা কাম তেনেকুৱাকে কৰে যেটো কাম প্ৰফেশনালি কৰা নাই হেতু জাস্ট নিজৰ ভাল লাগে বুলি কৰে তেনেকুৱা কাম আপোনালোকে এটো প্ৰফেশনাল বুলি ক'ব নে ম্যাচিউৰ বুলি ক'ব ঠিক আছে নে ইম্যাচিউৰ বুলি ক'ব নে এম্যাচিউৰ বুলি ক'ব কোনটো হৈ যাব কাৰেক্ট আনসাৰ এভৰিওয়ান প্ৰেম শৰ্মা কৈছে amateur yes correct answer কি হৈ যাব আমাৰ D that is amateur will be the correct answer very good moving to the next question a person having significant experience in an occupation যেকোনো এটা কামত হে মানুহজনৰ এক্সপেৰিয়েন্স টু এটা বহুত
ধুনীয়া দীঘল এক্সপিৰিয়েঞ্চ হয় এনেকুৱা ধৰণৰ বস্তু আপোনালোকে যদি এটা শব্দত ক'ব চায় তেতিয়াহ'লে আপোনালোকে এগনষ্টিক বুলি ক'ব নে ফাষ্টিডিয়াছ বুলি ক'ব নে ভেটেৰান বুলি ক'ব নে নভিজ বুলি ক'ব কাৰেক্ট আনচাৰটো দিব এভৰিৱান কাৰেক্ট আনচাৰটো দিব কি হৈ যাব কাৰেক্ট আনচাৰ য়েছ কাৰেক্ট আনচাৰটো কি হৈ যাব কি কৈছে এ পাৰ্চন হেভিং significant experience in an occupation অকমান ব্ৰাইটনেছটো বঢ়াই দিয়াচোন ফিৰোজ Very good. I can see the correct answers, everyone. C2 লৈছে সবে very good. Veteran হৈ যাব আমাৰ correct answer. এনেকুৱা ধৰণৰ যদি significant experience আছে আপোনাৰ এটা particular occupationত তেতিয়াহ'লে এইটো আপোনালোকে এটা শব্দত veteran বুলি ক'ব আপোনালোকে দেখা পাই আছে নে কোৱেশ্চনছবোৰ হয়নে Okay, chalo. Next, one who is motivated by the desire sensual pleasure. Okay, is a বহুত বেয়া ধৰণৰ তেনেকুৱাকে sensual pleasureৰ কাৰণে মানুহবোৰে আজিকালি যে ইমান ৰেপ কৰি আছে আৰু ইমান ধৰণৰ ঘটনা ঘটি আছে যতে ততে irrespective of any gender হয় নে নাই তো এনেকুৱা ধৰণৰ মানুহবোৰক আপোনালোকে এটা শব্দত যদি ক'ব চায় আপোনালোকে heretic বুলি ক'ব নে recluse বুলি ক'ব নে sadist বুলি ক'ব নে hedonist বুলি ক'ব কোনটো হৈ যাব কাৰেক্ট আনসাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন কিন্তু আপোনালোকে পাব পাৰে কমন পোৱাৰ চান্সেস বহুত বেছি হাই আছে আপোনালোকে যেতিয়া এক্সামত গৈ বহিব তেতিয়া গম পাব বঢ়াইটো নাই yes correct answer to দিব ধৰিব পাৰিছে অকমান ঘুৰাই দিব পাৰে কোৱেশ্চনটো অকমান ঘুৰাই দিব পাৰে ইয়াতে যেনেকুৱাকে বহুত শব্দ লিখি দিছে আপোনালোকক কেতিয়াবা এটা শব্দ দিও আপোনালোকক দি দিব পাৰে যে sensual pleasure just normal দিছে আপোনালোকক sensual pleasure বা pleasure for all this kind of sciences তো এনেকুৱা যদি দিয়া থাকে তেতিয়াও কিন্তু আনসাৰ আপোনালোকৰ hedonist হ'ব তো জুনে জুনে আপোনালোকে hedonist লৈছে absolutely correct moving to the next question Somniloquist is one who dash in sleep. So, he dash in sleep to apnaloke correct form to lobo lage. Talks in sleep hobo, walks in sleep hobo, loves in sleep hobo, ne sings in sleep hobo. Kunto hoi jabo correct answer. Kunto hoi jabo correct answer. Yes, everyone. Kunto hoi jabo correct answer. Somniloquist is one june যেতিয়া শুয়ে থাকে তেতিয়া উঠি তেনেকুৱাকে খুসকাৰে নেকি ঘৰত চকু বন্ধ কৰি বা কথা পাতি থাকে নেকি বা তেনেকুৱাকে হাঁহি থাকে নেকি গান গাই থাকে তো ক'ব গলে মই কেতিয়াবা সেই গুটেবোৰ বস্তুৱে কৰো কিন্তু মই somniloquist বুলি পটককে ক'ব নোৱাৰিম কাৰণ somniloquist এটা টাৰ্ম এটা পাৰ্টিকুলাৰ বস্তুৰ লগত ইউজ কৰা হয় আৰু হেতু কি হৈ যাব আপোনালোকে কৰে নেকি বাৰু কৰে নেকি এটো বস্তু কোনোবাক বলে কোনোবাৰ লগত বলে কাজিয়া হল হা আৰু কাজিয়া হোৱাৰ পিছত এনেকা হৈছে আপুনি ফেস টু ফেস একো ক'ব পৰা নাই টুপনিত আৰু গালি পাৰি আছে একদম ধা এনেকা কৰি সো এটো হৈ যাব টক্স ইন স্লিপ ঠিক আছে কাৰণ আপুনি তেতিয়া গালি পাৰিব পৰা নাই আৰু যেতিয়া আপুনি শুব গৈছে তেতিয়া আপুনি একদম বিয়াকে আৰু গালি পাৰি আছে ঠিক আছে তো আপুনি somniloquist হৈ গলে ঠিক আছে নেক্সট কোৱেশ্চন অন দ্য স্ক্ৰীন এ পিস অফ এ লিভিং টিস্যু অৰ প্লান্ট দ্যাট ইজ ট্ৰান্সপ্লান্টেড সাৰ্জিক্যালি ওকে হেতুক আমি কি বুলি ক'ব পাৰো এটুক আমি কি বুলি ক'ব পাৰো কোনোবাই কৈছে মোৰ দাদা কৰে কোনোবা দাদাক এক্সপোজ কৰি আছে ইয়াতে আচ্ছা কি লিখা আছে চাও গ্ৰেটিস বুলি লিখা আছে গৰমেট বুলি লিখা আছে গ্ৰেচিয়াছ বুলি লিখা আছে এণ্ড গ্ৰাফ্ট বুলি লিখা আছে ওকে ভেৰি ইন্টাৰেষ্টিং কোৱেশ্চন কি হ'ব কাৰেক্ট আনসাৰটো কওকচোন লিভিং টিস্যু বুলি কৈছে চাওক এ পিস অফ এ লিভিং টিস্যু অৰ প্লান্ট যেটো ট্ৰান্সপ্লান্ট কৰা হয় সাৰ্জিক্যালি ওকে এনেকুৱা ধৰণৰ বস্তুক আমি কি বুলি ক'ব পাৰো এনেকুৱা ধৰণৰ বস্তুক আমি কি বুলি ক'ব পাৰো গ্ৰেটিস বুলি কম গৰমেট বুলি কম গ্ৰেচিয়াছ বুলি কম গ্ৰাফ্ট বুলি কম প্লিজ কিপ দিস জোশ হাই ইন দা ক্লাস মোৰ বহুত ভাল লাগে এনেকুৱাকে ক্লাস ল'ব যেতিয়া তোমালোকৰ জোশটো দেখা পাও মই ঠিক আছে আৰু আজিৰ ক্লাসটো হ'ল অকমান দীঘলীয়া ক্লাস সো সেই জোশটো মোৰ কন্টিনিউয়েশন লাগে আৰু ঠিক আছে তোমালোকেও ভাবিবা চাগে মেমও পাৰে মানে আৰু হয়নে ওকে
Okay guys, gourmet নহয়, gourmetor answer ahi ase roba, gourmet paba. Correct answer hoi jabo amar graft. Graft হৈ যাব correct answer. June june graft to লৈছে absolutely correct. যদি আপোনালোকে এনেকুৱা questions আগতে কৰা নাই just মনত ৰাখিব হা. Moving to the next question. Giving the worrying impression that something bad is going to happen. Okay, আপোনালোকে এনেকুৱাকে এটা বস্তু feel কৰি আছে, sense কৰিব পাৰি আছে যে কিবা এটা বেয়া হ'ব গৈ আছে। এনেকুৱা ধৰণৰ situation টোক আপোনালোকে যদি এটা শব্দ দি ক'ব যায়, আপোনালোকে desolate বুলি ক'ব, suspicious বুলি ক'ব, ominous বুলি ক'ব, নে bleak বুলি ক'ব. Very interesting. Very interesting question. Very interesting question. কৈছে যেতিয়া এনেকুৱা ধৰণৰ এটা চিন্তা ভাব চাওক ইয়াতে worrying word to use কৰিছে তো worry কেতিয়া হও আমি যেতিয়া আমাৰ চিন্তা হৈ থাকে মনত এটা anxiety feel হৈ থাকে এটা ভয় থাকে এনেকুৱা situation যেতিয়া আপোনালোকে হৈ থাকে মানে এটা impressionতে গম পাব মুখখন দেখা পালে গম পাব আৰু হেতু যেতিয়া আপোনালোকে কৰি থাকে যেতিয়া আপোনালোকে feel কৰিব পাৰে যে কিবা এটা বেয়া হ'ব গৈ আছে তেতিয়া সেই পাৰ্টিকুলাৰ বস্তুটোক আপোনালোকে এটা শব্দত কি বুলি ক'ব তেতিয়া আপোনালোকে সেই পাৰ্টিকুলাৰ বস্তুটোক এটা শব্দত কি বুলি ক'ব yes everyone yes so এনেকুৱা সিচুৱেচন আমি সাসপিশিয়াস বুলি ক'ব নোৱাৰিম suspicious to hoye baru ami gom na pao ki hobo boli but then directly we can't call it suspicious amar eta shobdo ase yate specific shobdo aru hei shobdo to hoy jabo ominous will be the correct word okay moving to the next question necrophilia hol eta tenekwa dhornor problem jetu ami fear of darkness or karone hoy নে স্কিন ডিজিজৰ কাৰণে হয় নে কিবা ডেড বডিজৰ প্ৰতি কিবা ভাল পোৱা হেতু হয় নেকি নেক্ৰোফিলিয়া নে ফ্যাসিনেশন উইথ ডেড বডিজ এটা দিছে লাভ ফৰ দি ডেড বডিজ এটা দিছে ফ্যাসিনেশন উইথ ডেড বডিজৰ লগত তেনেকুৱাকে কিবা আপোনাৰ বেলেগ ধৰণৰ ফ্যাসিনেশন হেতু হৈ যাব নেকি নে লাভ ফৰ ডেড বডিজ হৈ যাব আনসাৰ টু দিব এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে সাকে বেলেগ এক্সামত দেখা পাইছে সো আনসাৰ টু দিব লাগে fascination with dead bodies is a love for dead bodies is a correct to lobo duta dise no duta dise to dutar মাজত কোনটো হৈ যাব দুটাৰ মাজত কোনটো হ'ব love for dead bodies বেলেগ বস্তু love for dead bodies বেলেগ বস্তু ভাল পায় dead bodies ভাল পায় তো বেলেগ কথা fascination rakha mane apunaloke buji paise sexual pleasure kind of thing ঠিক আছে তো যদি fascination হয় তেতিয়া হলে এটু হৈ যাব আপোনালোকৰ necrophilia so correct answer হ'ব আপোনালোকৰ number D not C হেতু কাৰণে মই এনেকুৱা অপচন দিছো আপোনালোকক love to নলব আপোনালোকে কোনটো লব fascination to লব love ৰাখাটো এটু বেলেগ ধৰণৰ এটু touched হ'ব পাৰে এটু untouched হ'ব পাৰে but fascination something more than that okay next question An author who writes a story of another person's life is known as what? যেটো author বেলেগ মানুহৰ জীৱনৰ ষ্টৰী লিখে এনেকুৱা ধৰণৰ অথৰক আপোনালোকে হিষ্টৰিয়ান বুলি কয় নে বায়োগ্ৰাফাৰ বুলি কয় নে ক্ৰনিকল বুলি কয় নে ডায়েৰিষ্ট বুলি কয় কোনটো হৈ যাব কাৰেক্ট আনসাৰ very easy একদম সিম্পল কোৱেশ্চনটো অকমান ঘুৰাই দিছে ঘুৰাই দিয়া মানে কি এই যে এনেকুৱা বস্তুবোৰ লিখি দিছে যে ষ্টৰী অফ another's person life obviously যেটো মানুহে বেলেগ মানুহৰ জীৱনৰ কথা লিখে এনেকুৱা মানুহৰ আমি বায়োগ্ৰাফাৰ বুলি কওঁ আৰু যেটো মানুহে নিজৰ জীৱনৰ কথা লিখে এনেকুৱা ধৰণৰ মানুহক আমি অটোবায়োগ্ৰাফাৰ বুলি কও তাতে আৰু ভাবিবলগীয়া একো নাই সো কারেক্ট আনসার very easy question correct answer হৈ যাব আমাৰ B next question one who is determined to exact full vengeance for wrong done to him okay এনেকুৱা ধৰণৰ মানুহক আপোনালোকে কি বুলি ক'ব revenge লোৱা তেনেকুৱা আৰু virulent বুলি ক'ব vindictive বুলি ক'ব usurer বুলি ক'ব নে vindicator বুলি ক'ব very interesting question answer to দিব very interesting question answer to দিব Answer to দিব very interesting question answer to দিব revenge আপোনাৰ লগত কোনোবাই কিবা বেয়া কৰিলে আপুনি এৰি দিয়া নাই আপুনি সেই বস্তুটো revenge ল'ব কাৰণে determined হৈ আছে যে হি মোৰ লগত বেয়া কৰিছে মই এৰি নিদিও
ময়ো বেয়া কৰিয়ে এৰিম এনেকুৱা ধৰণৰ যিটো ভেঞ্জফুল এটিটিউড হয় আমাৰ আৰু এটা ৱৰ্ড আছে ইংলিছত ভেঞ্জফুল মানে এই ৰিভেঞ্জৰ নিচিনা বস্তু আৰু ভেঞ্জফুল এটিটিউড থাকা মানে আমি এৰি নিদিওঁ যেতিয়ালৈকে তাৰ ক্ষতি নকৰোঁ আমি তো সেইটোক আমি কি বুলি কওঁ ভিণ্ডিকটিভ বুলি কওঁ কাৰণ ইয়াতে চাওক বেলেগ ধৰণৰ ভি ৱৰ্ডছো আছে চ' ভুলকৈ আপোনালোকে পটককৈ এটা answer click নকৰিব until and unless you are 100% sure about it vindictive will be your correct answer okay এনেকুৱা ধৰণৰ মানুহক আমি vindictive বুলি কওঁ next question an unconventional lifestyle is known as what এটা particular kind of lifestyle যেটোক আমি unconventional বুলি consider কৰো সেই ধৰণৰ lifestyleক আমি কি বুলি ক'ব পাৰো এটা শব্দত bohemian বুলি কম chauvinism বুলি কম aristocracy বুলি কম নে modern বুলি কম correct answer to দিব yes correct answer to দিব কি হৈ যাব an unconventional lifestyle যেটো লাইফস্টাইল আমি unconventional very good I can say the correct answer yes এনেকুৱা ধৰণৰ লাইফস্টাইলক আমি কি বুলি ক'ব পাৰো আমি আচ্ছা এটা বস্তু মনত ৰাখিব ইয়াতে বেলেগ শব্দটো ইউজ কৰি দিব পাৰে আপোনালোকক ইয়াতে আনকনভেনচনেলে লিখিছে আনকনভেনচনেলৰ জাগাত কিবা বেলেগ শব্দ দি দিব পাৰে জাস্ট এইখিনি মনত ৰাখিব যেটো লাইফস্টাইল ইটস নট দ্যাট নৰ্মেল ওকে নট দ্যাট নৰ্মেল মানে পটককৈ আমি এটোক নৰ্মেল বুলি কনসিডাৰ কৰিব নোৱাৰিম এণ্ড which is not even usual মানে availability তেনেকুৱা নাই মানে আমি পটককৈ এইবোৰ বস্তু দেখা নাপাওঁ অকমান চেঞ্জেছ কিবা আছে অকমান ইউনিকনেছ কিবা আছে তেনেকুৱা ধৰণৰ বস্তুক আমি bohemian বুলি কওঁ মই এটো কিয় বুজাই দিলো কাৰণ বেলেগ শব্দ আপোনালোকে তাতে পাব পাৰে অকমান ঘূৰাই দিব পাৰে ঠিক আছে নেক্সট কোৱেশ্চন a misanthrope who dislike women in particular okay a misanthrope who dislike women in particular ইয়াতে পুৰা একদম ধুনিয়াকে সিম্পল ল্যাঙ্গুৱেজত কৈয়ে দিলে গুটেইখিনি এনেকুৱা ধৰণৰ মানুহক আপোনালোকে মিসোগেমিষ্ট বুলি ক'ব নে মিসোলজিষ্ট বুলি ক'ব নে মিসোজিনিষ্ট বুলি ক'ব নে উইমেন হেটাৰ বুলি ক'ব yes everyone correct answer কি হ'ব মনত ৰাখিব মিসোজিনিষ্ট মিসোগেমিষ্ট এইবোৰৰ ওপৰত প্ৰশ্ন পাব পাৰাৰ চান্সেস বহুত বেছি আছে মানে ৰিপিটেড ধৰি লওক আপোনালোকে ষ্টেট লেভেলৰ এক্সাম দিয়ক সেন্ট্ৰেল লেভেলৰ এক্সাম দিয়ক মতলব নাই এইবোৰ থাকে তো ইয়াতে এনেকুৱা ধৰণৰ মানুহে যোনে ওমেনক পাৰ্টিকুলাৰলি ডিসলাইক কৰে একদম বেয়া পায় ভাল নাপায় একদম এনেকুৱা ধৰণৰ মানুহক মনত ৰাখিব আমি মিসোজিনিষ্ট বুলি কওঁ কি বুলি কওঁ আমি মিসোজিনিষ্ট বুলি কওঁ মনত ৰাখিব ইট উইল নট বি মিসোগেমিষ্ট ইট উইল নট বি মিসোলজিষ্ট আমি বেলেগ কোৱেশ্চনৰ থ্ৰুত এইবিলাক আমি গম পাম ইট উইল নট বি উইমেন হেটাৰ অলসো ওকে নেক্সট কোৱেশ্চন ওয়ান হু কনসিডাৰ্স দ্য হ্যাপিনেস এণ্ড ওয়েলবিং অফ আদাৰ্স যেটো মানুহে বেলেগৰ ভালটো বিচাৰে বেলেগৰ হ্যাপিনেসটো বিচাৰে বেলেগৰ হ্যাপিনেসৰ ওপৰত ডিপেন্ড কৰি হিয়তৰ নিজৰ হ্যাপিনেসটো ডিফাইন কৰে ওকে এনেকুৱা ধৰণৰ মানুহক আমি এথেইষ্ট বুলি কম নে আমি এলকেমিষ্ট বুলি কম নে আমি অলট্ৰিষ্ট বুলি কম নে আমি এস্থেট বুলি কম এনেকুৱা ধৰণৰ মানুহ আজিকালি বহুত কম আছে other than monks or যিবোৰ মানুহে নিজৰ জীৱনটো স্যাক্ৰিফাইস কৰি দিয়ে মানুহৰ সোসাইটিৰ কাৰণে বাকি তো নৰ্মেল মানুহবোৰৰ এটো ক্যাৰেক্টাৰিষ্টিক্স বহুত কমে আছে যে তোমাৰ ভালটো চাইয়ে কিবা নিজৰ ভাল হ'ব হয়নে নাই বহুত কম মানুহে আমাৰ হ্যাপিনেসটো চাই হ্যাপি হয় বহুত কম মানুহে আমাৰ ওয়েলবিংটো চাই হ্যাপি হয় ওকে বাট কিছুমান মানুহটো আছে তেনেকুৱাকে তো যিবোৰ মানুহে তেনেকুৱাকে আপোনাৰ হ্যাপিনেসটো চাই হ্যাপি হ'ব আপোনাৰ ওয়েলবিংটো চাই হ্যাপি হ'ব এনেকুৱা ধৰণৰ মানুহক আপোনালোকে কি বুলি ক'ব ভেৰি গুড এভৰিওয়ান অলট্ৰিষ্ট বুলি ক'ব ঠিক আছে নেক্সট কোৱেশ্চন ইনকেপেবল অফ মেকিং এৰৰ্স যেতিয়া আপোনালোকে ভাবি লয় তেনেকুৱাকে যে আপুনি ভুল কৰিবই নোৱাৰে বা এটা বস্তুৱে ভুল কৰিবই নোৱাৰে ইনকেপেবল বুলি কৈছে নোৱাৰেই মানে তেনেকুৱা বস্তুক আমি ইৰনিয়াছ বুলি কওঁ নে ইনফেলিবল বুলি কওঁ নে ইনকৰিগেবল বুলি কওঁ নে ইৰৰিপেয়াৰেবল বুলি কওঁ अगेन ইটস আ ভেৰি কমনলি আস্কড কুৱেশ্চন যেটো আমি শৰ্ট ফৰ্মত কি বুলি কওঁ CAQS বুলি কওঁ আহাৰ চান্সেস আছে 110% আহাৰ চান্সেস আছে 110% এনেকুৱা ধৰণৰ ইয়েস জুবিনদাৰ কথা কৈ আছে সবে নাইস ভেৰি গুড
Very good everyone. Altruist আমাৰ জুবিনদা হয়, definitely জুবিনদা আছিলে আৰু জুবিনদাৰ যেটো মৰম আছিলে আমাৰ সবৰ কাৰণে হয়নে আমাৰ ৰিলিজিয়ন কি হয় আমি কোন কাষ্টৰ পৰা বিলং কৰো আমি কি ল্যাঙ্গুৱেজত কথা পাতো আমি কৰ পৰা বিলং কৰো আমি ৰিচ হওনে পুৱাৰ হয় এনেকুৱা একো ডিফাৰেন্সিয়েশন নাছিলে হয়নে নাই আমাৰ জুবিনদাৰ নিচিনা মানুহ বহুত প্ৰয়োজন and I love Zubinda okay incapable of making errors ok ami ki boli ko ami yes infallible could boli ko yes very good everyone infallible will be the correct word moving to the next question misogynist is misogynist ami kaak ko june women ok hate kore hiatok ko niki ami or june marriage shadi ko hate karte aisa koi insan hai yahan pe যদি হয় তেতিয়া হলে কি বুলি কম ফিৰোজ ভাইটি হাত উঠাইছে এনেকুৱাকে নেক্সট দিছে hates the mankind মানুহ hate কৰে and acts against the religionৰ againstত কিবা তেনেকুৱাকে কাম কৰা তো misogynist particular যেটো one word substitution শব্দ হয় সেই particular শব্দটো আমি কোনটো ক্ষেত্ৰত ইউজ কৰো yes কোনটো ক্ষেত্ৰত ইউজ কৰো thank you so much everyone জুবিনদাৰ কথাটো আনিছা ভাল লাগিছে দেই মনটো ভাল কৰি দিছা বহুত okay জেজিন নিচিনা সহজকে কোনো হ'ব নোৱাৰিব কাৰণ ভগৱান সদায় নাহে ন ভগৱান কেতিয়াবাই আহে হয়নে ভগৱান আমাৰ জুবিনদা ভগৱানৰ নিচিনা আছিলে বুলি এনেকুৱা ক্যাৰেক্টাৰিষ্টিক্স আছিলে মানুহজনৰ নৰ্মেল মানুহ নাছিলে হয়নে সো এনেকুৱা মানুহ হসাকে আমি বিচাৰো আকৌ আহক আমাৰ মাজত Okay, so misogynist is one who hates marriage. Firoz bhai ti loi say to point, thik ase? Jine biya beya pai, okay? Jine biya koribo beya pai, biya concept we beya pai, thik ase? Enekwa dhoroner manuk ami misogynist boli kou, thik ase? Firoz bhai ti kintu eneo biya patibo. Biya patar time ot kintu misogynist tag to uthai dibo lagibo aru. Next question. Dash is one who speaks many languages. যেটো মানুহে বহুত ধৰণৰ ল্যাঙ্গুৱেজ ক'ব পাৰে এনেকুৱা ধৰণৰ মানুহ আপোনালোকে এটা শব্দত কি বুলি ক'ব পাৰিব যেনেকুৱাকে মেম হয় বেংগলী ক'ব পাৰে মেমে অসমীয়া ক'ব পাৰে মেমে হিন্দী ক'ব পাৰে মেমে ইংলিশ তো আপোনালোকে মেমক কি বুলি ক'ব পলিজিনিছ বুলি ক'ব নে পলিফনিক বুলি ক'ব নে পলিগ্লট বুলি ক'ব নে পলিফনিষ্ট বুলি ক'ব কোনটো হ'ব কাৰেক্ট আনসাৰ কৈ দিয়ক পতককে কোনটো হৈ যাব কাৰেক্ট আনসাৰ yes everyone কোনটো হৈ যাব কাৰেক্ট আনসাৰ Salman bhai boli koise okay kuntu hoy jabo correct answer yes okay so the correct answer will be C june C to loise etwe hobo correct answer that is polyglot will be the correct answer next question one who runs away from justice june justice or pora ki kori thake dori thake mane justice mane ki that is right jetu hosa hetue hoy amar justice hoy ne to tenekwa manhuburok apnaloke eta shobdot prisoner buli kobo ne fugitive buli kobo ne convict buli kobo ne accused buli kobo kuntu hoy jabo correct answer yes kuntu হৈ যাব correct answer everyone আকৌ পঢ়িলক ধুনিয়াকে multilingual ক'ব পৰা যায় বাৰু আচ্ছা so one who runs away from justice june justice or পৰা তেনেকুৱাকে দৌৰি থাকা মানে কি ফেস কৰিব বিচৰা নাই এনেকুৱা ধৰণৰ মানুহক আপোনালোকে এটা শব্দত কি বুলি ক'ব fugitive বুলি ক'ব নে convict বুলি ক'ব নে accused বুলি ক'ব নে prisoner বুলি ক'ব কারেক্ট আনসারটো দিব সবে এনেকুৱা ধৰণৰ প্ৰশ্ন আমি বহুত কৰিছো ক্লাছত অলৰেডি আমাৰ ইয়াতে কারেক্ট আনসারটো যেটো হ'ব এটো হ'ব নম্বৰ বি দ্যাট ইজ fugitive এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কও fugitive বুলি কও ঠিক আছে মুভিং টু দ্য নেক্সট কোয়েশ্চন an uxorious man is this is my one of the favorite ones okay one word substitution কি লিখা আছে চাওক uxorious man আমি কাক কও ঠিক আছে এতিয়া যাৰ নিজৰ জীৱনত তেনেকুৱাকে মৰম আছে কোনোবাৰ কাৰণে স্পেশালি for the girls ইয়াতে ঠিক আছে হিয়তে এটোৰ লগত ৰিলেট কৰিব পাৰিব কি লিখা আছে চাওক extremely fond of his wife okay one who murders his wife one who hates his wife and one who beats his wife এতিয়া মেমে কৈছে মেমৰ ফেভাৰিট হয় এতিয়া আপোনালোকে অকমান লগাওক আৰু কমন সেন্স কি হ'ব পাৰে কাৰেক্ট আনসাৰটো yes
Yes, this is like one of my, it's like one of my favorite ones. মই নাজানো বাৰু মোৰ জীৱনত কি হ'ব কি নহ'ব, but then yes, এনেকুৱা এজন মানুহ মোৰ জীৱনত মই বিচাৰো যাতে থাকে সদায়, আৰু হেতু বস্তু মই বিচাৰো যাতে সব ছোৱালীৰ জীৱনতে থাকে, আৰু হেতুৰ আনসাৰটো কি হৈ যাব, extremely fond of his wife. Okay, যে এটো কি বুলি কয় আমাৰ বেঙ্গলীত আছে আৰু শব্দ নকও এতিয়া, but then yeah, মানে बीवी सब कुछ है ऐसा होना चाहिए, ঠিক আছে। Next question. One who can use either hand with the same ease. One who can use either hand with the same ease. ইয়াতে অপশনটো দিয়া আছে আপোনালোকক ambidextrous, dexterous, ambiguous, ambivert. আমি যেটো অলৰেডি এনেকুৱা ধৰণৰ এটা প্ৰশ্ন কৰিছোৱে, আমি জানোৱে যেটোৰ আনসাৰ কি হৈ যাব, ambidextrous হৈ যাব, কাৰণ দুটা হ্যান্ড দি আপুনি ইজিলি কামটো কৰিব পাৰে। নেক্সট কোৱেশ্চন, a child who has lost both of his parents, যেটো বাচ্চাই মাও হেৰাইছে জীৱনত আৰু দেউতাও হেৰাইছে জীৱনত, ঠিক আছে, প্যাৰেন্টছক হেৰাইছে। ওকে, এনেকুৱা ধৰণৰ বাচ্চাক আপোনালোকে কি বুলি ক'ব, অপশনছত আপোনালোকক দিয়া হৈছে, কোনটো হৈ যাব কাৰেক্ট অপশন হেতু ক'ব লাগে, কোনটো হৈ যাব কাৰেক্ট অপশন হেতু ক'ব লাগে। ইয়েস এভৰিওয়ান, কোনটো হৈ যাব কাৰেক্ট আনসাৰ হেতু ক'ব লাগে। প্ৰীতিয়ে কৈছে বিয়াখন পাতক মেম, যাম সোনকালে। ওকে, ঠিক আছে। Yes, কি হ'ব কারেক্ট আনসারটো? Yes, orphan, orphan বুলি কোৱা হয়, হয়নে? যাৰ প্যাৰেন্টস নাই সিহঁতক আমি কি বুলি কওঁ, orphan বুলি কওঁ। নেক্সট কোৱেশ্চন, a person who helps another to commit a crime. Okay, अच्छा, it's a very क्या सवाल है भाई, देखो, a person who helps another to commit a crime, এনেকুৱা মানুহ জীৱনত আপোনালোকেও পাব কিন্তু দেই, যেটোক আমি বন্ধু বুলি কওঁ। আপোনালোকে ভাবে নেকি যে ইমান যে ক্ৰাইম হৈ থাকে, ক্ৰাইমৰ পিছত যে ধৰা পৰে, তেতিয়া আসল বস্তুবোৰ ওলাই আহে, বন্ধু বন্ধু বুলি কৈ কৈ কি কৰে ক্ৰাইমৰ কাৰণে ইনফ্লুৱেঞ্চ কৰে, ক্ৰাইমটো হৈ যোৱাৰ পিছত কি হৈ যায়, বন্দুক থৈ গুচি যায়। তো এনেকুৱা ধৰণৰ এটা শব্দত আপোনালোকে কলিগ বুলি ক'ব, একাম্প্লিছ বুলি ক'ব, মানে বেলেগ ধৰণৰ অপশ্যন যে মোৰ হাঁহি উঠি যায়, এছিষ্টেণ্ট ক'ব নে গেংষ্টাৰ ক'ব, কি হ'ব কাৰেক্ট আনসাৰ চাওক ন। অপশনস কেইটা চোৱাৰ পিছত মোৰ মানে অকমান হাঁহি উঠি গ'ল, কলিগ আৰু হ'ব নেকি এনেকুৱা, কলিগ কেতিয়াও নহয়, কলিগ কেতিয়াও নহয়, হয় নে নাই? ওকে, সো কারেক্ট আনসার কি হ'ব, কলিগ নহয়, অ্যাসিস্ট্যান্ট নহয়, এইবোৰ আমি জানোৱে, আৰু গ্যাংষ্টাৰো নহয়। কারেক্ট আনসার হ'ব নাম্বাৰ বি, accomplice. Accomplice will be the correct answer. মিলিছে মিলিছে, মনত ৰাখিব, a person who helps another to commit a crime. Next question, one who has a good taste for food and enjoys it. যাৰ খাব বহুত ভাল লাগে আৰু যিহঁতে খানাটো বহুত বেছি এনজয় কৰি খাই থাকে, এনেকুৱা মানুহক আপোনালোকে এটা শব্দত কিউৰেটৰ বুলি ক'ব, ষ্টনিক বুলি ক'ব, গোৰমেট বুলি ক'ব, নে নান অফ দিছ, নান অফ দিছ। ইয়েছ, কাৰেক্ট আনসাৰটো কি হৈ যাব, কাৰেক্ট আনসাৰটো কি হৈ যাব, কাৰেক্ট আনসাৰটো কি হৈ যাব। গেংষ্টাৰ ৱৰ্ডটো ভাল লাগে মেম, গেংষ্টাৰ ৱৰ্ডটো মোৰো ভাল লাগে, গেংষ্টাৰ ৱৰ্ডটো মোৰো ভাল লাগে, কিবা বছ বছ টাইপ তেনেকুৱাকে ডন ডন টাইপ লাগে। কারেক্ট আনসারটো দিব পাৰিছে সবে, ভেরি গুড। কারেক্ট আনসার হৈ যাব আমাৰ গোৰমেট। মই আৰু এটা প্ৰশ্ন তেনেকুৱাকে অপশনত কৈছিলো, এনেকুৱা পাব আপোনালোকে পিছত, এটো হৈ গ'ল, পাই গ'লে আপোনালোকে, যাৰ এটা গুড টেষ্ট থাকে খানাৰ প্ৰতি আৰু এটো এনজয় কৰি থাকে, এনেকুৱা ধৰণৰ আমি মানুহক কি বুলি ক'ব পাৰো, গোৰমেট বুলি ক'ব পাৰো। নেক্সট কুৱেশ্চন, এ প্লেচ ৱেৰ পিপল হু আৰ ইল আৰ ট্ৰিটেড, য'ত আমি মানুহবোৰক ট্ৰিট কৰোঁ মানে কি, কিবা এটা বেমাৰ হৈছে আৰু বেমাৰটো হোৱাৰ পিছতে আমি পেলাই থোৱা নাই, মানুহজনক আমি ট্ৰিটমেণ্ট দি আছোঁ ধুনীয়াকৈ। আৰু আগৰ দিনত এইটো বেছিকৈ ইউজ কৰা হোৱা আছিলে, এটা প্লেচ, তেতিয়া আমি হস্পিটেল বুলি কোৱা নাছিলোঁ, তো এটা পাৰ্টিকুলাৰ শব্দ ইউজ কৰা আছিলে, আৰু সেই শব্দটো চেংচুৱেৰী বুলি কোৱা হয়, নে ৰেষ্ট হাউচ বুলি কোৱা হয়, নে ইনফাৰ্মেৰী বুলি কোৱা হয়, নে চেনিটৰিয়াম বুলি কোৱা হয়। এইটো কিন্তু মষ্ট ৰিপিটেড কুৱেশ্যন হয়, বহুতকেইটা এক্সামত আহিছে, কমনলি আস্ক কুৱেশ্যন হয়। Yes, correct answer to কি হৈ যাব, correct answer to কি হৈ যাব, sanitarium বুলি কৈছে, very good, sanitarium will be the correct answer, D will be the correct answer. Next question, one who totally abstains from alcoholic drinks, very nice. Okay, এতিয়া আপোনালোকে ৰিলেট কৰি কক আনসাৰটো কি হ'ব, abstains বুলি কৈছে, ঠিক আছে। এনেকুৱা ধৰণৰ মানুহক আপোনালোকে recluse বুলি ক'ব, stoic বুলি ক'ব,
teetotaler বুলি ক'ব and vegetarian কোনটো হ'ব correct answer very easy question এটো আহিছে বহুত এক্সামত but then ইমানো commonly asked নহয় কেতিয়াবা দেখা পোৱা যায় আৰু ঠিক আছে so yes correct answer টো কি হৈ যাব বহুতে love react দি আছে যে এটো questionৰ কাৰণে কি কথা আৰু ইমান love react দি আছে যে সবে এটো questionৰ কাৰণে কি কথা আচ্ছা abstains from alcoholic drinks জুন কৰে এনেকুৱা মানুহক আমি teetotaler বুলি কৈ থাকো ওকে সো ইয়াতে correct answer হৈ যাব আপোনালোকৰ C জুনে C2 লৈছে সবে লৈছে নে C very good সবৰ correct হৈছে moving to the next question a book or work of art whose author is not known okay যেটো বুকৰ অথৰক আমি চিনি নাপাও মানে চিনি নাপাও কেনেকুৱা চিনি পোৱা নাই নামটো দিয়া নাই মেনশন কৰা নাই নামটো বা কিবা এটা কাম কৰিছে ধুনিয়া এটা কিবা এটা কাম কৰিছে আৰু সেই কামটোত নিজৰ নামটো মেনশন কৰা নাই অথৰে এনেকুৱা ধৰণৰ কামক আমি anonymous বুলি কও নে unanimous বুলি কও নে unknown বুলি কও নে unidentified বুলি কও এটা শব্দ ইউজ কৰা হয় আৰু সেই শব্দটো কি হ'ব সেই শব্দটোক আমি কি বুলি কম yes a book or work of art whose author is not known কি হৈ যাব correct answer anonymous very good everyone anonymous will be the correct answer okay anonymous will be the correct answer next আমি কৰিম এটা grammar topic ঠিক আছে তাৰ পিছত আকৌ আমি কৰিম vocab তাৰ পিছত আপোনালোকৰ কাৰণে এটা স্পেশাল বস্তু আছে ঠিক আছে next a person who compile a dictionary যেটো মানুহে dictionary compile কৰে সেই মানুহজনক আপোনালোকে author বুলি কয় নে linguist বুলি কয় নে grammarian বুলি কয় নে lexicographer বুলি কয় কোনটো হৈ যাব correct answer ভালকে চাওক আনসারটো দিয়ক ডিকশনাৰী জুনে কম্পাইল কৰে ডিকশনাৰী ধুনিয়াকে বনোৱা বস্তুবোৰ এইবোৰ জুনে কৰে হেতু পার্সনক বা এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কও অথৰ বুলি কও linguist বুলি কও grammarian বুলি কও and দিয়া আছে বাকি lexicographer মই এবাৰ আপোনালোকৰ আনসারটো চাব বিচাৰিম yes lexicographer ma'am very good everyone correct answer to ki hoi jabo apunalokor lexicographer will be the correct answer jetu manhue ki kore dictionary compile kore okay next question a person of outgoing nature is known as what a person of outgoing nature is known as what outgoing nature mane পকপকাই থাকা বস্তুবোৰ গৈ পতকে কমিউনিকেট কৰা নেচাৰটো এনেকুৱা নহয় যে আপুনি হেই মানুহজনৰ লগত কমফৰ্টেবল ফিল নকৰিব এনেকুৱা নেচাৰ নহয় এনেকুৱা ধৰণৰ মানুহক আপোনালোকে স্টোইক বুলি ক'ব নে এক্সট্ৰোভাৰ্ট বুলি ক'ব নে মেগালোমেনিয়াক বুলি ক'ব নে ফিলেন্থ্ৰপিষ্ট বুলি ক'ব কোনটো হৈ যাব কাৰেক্ট আনসাৰ আপোনালোকৰ আনসাৰ চাব বিচাৰিছো yes কোনটো হৈ যাব কাৰেক্ট আনসাৰ Dr. Samuel Johnson is one of the greatest lexicographers. Siddhartha koise yes. Okay. Dhoribo parisa answer to ki hoi jabo correct answer? Extrovert hoy ne ami extrovert manubor enekwa thake jibur manuhe ki kore nijor hei outgoing nature tur karone bahut dhuniya ke kambur kori lobo pare next question a person suffering from an uncontrollable desire to steal suri koribo mane etu enekwa eta desire no je mane চুৰি কৰিয়ে লয় আৰু মোৰ জীৱনত তেনেকুৱা বহুত মানুহ মই পাইছো ওকে লগত বহা মানুহ তেনেকুৱা পাইছো চুৰি কৰি লয় বস্তু ঠিক আছে তো যেটো মানুহ তেনেকুৱাকে এটা আনকন্ট্ৰোলেবল ডিজায়াৰ থাকে মানে নিজক কন্ট্ৰোল কৰিব নোৱাৰে কিবা ভাল বস্তু দেখা পালে আৰু এটো পটককে চুৰি কৰি লয় এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি ক'ব পাৰো ইহতে দে সাফাৰ ফ্ৰম সামথিং ওকে তো এটুক আমি কি বুলি কও ক্লেপ্টোমেনিয়াক বুলি কও নেক্ৰোমেনিয়াক বুলি কও নেক্ৰোফোবিক বুলি কও ৰে ইন্ট্ৰোভাৰ্ট বুলি কও এটা শব্দ স্পেসিফিক ইউজ কৰা হয় এনেকুৱা ধৰণৰ মানুহৰ কাৰণে সো কাৰেক্ট আনসাৰ দিব পাৰিছে yes klepto yes very good kleptomaniac বুলি কোৱা হয় এনেকুৱা ধৰণৰ মানুহ they suffer from this particular thing যে ইহতে নিজক কন্ট্ৰোল কৰিব নোৱাৰে from stealing okay from stealing so আপোনালোকৰ জীৱনতো সাকে তেনেকুৱাকে কিছুমান মানুহ আছে যেটোৱে কি কৰে আপোনাক নোকোৱাকে বস্তুবোৰ চুৰি কৰি লয় ঠিক আছে next question the art of cultivating and managing gardens
The art of cultivating, okay, and managing gardens. Etu eta art hoy sobe koribo nuare karon apuni jodi kiba eta bostur khayal rakhise, care kori ase, etu eta aponar nijor poddhoti thakibo, thik ase. To yate specifically gardener kotha koise yar already. So etu particular process to kami ki boli ko, horticulture boli ko, gardening boli ko, geology boli ko, ne botany boli ko. It's a very scientific kind of a term. And you guys have to give the answer. Ki hoi jabo correct answer? The art of cultivating and managing gardens. Etu art ok ami ki, etu procedure, etu process ok ami ki boli ko, eta shobdot ki boli koa hoy. Ki hoi jabo correct answer? Horticulture? Yes, horticulture. Yes, everyone. Correct answer hoi jabo A, that is horticulture. Next question. Love for the whole world. Gute world or karone jodi apunar morom ase, tetia hole আপোনাক কি বুলি কোৱা হ'ব? পেট্ৰিয়টিজম বুলি কোৱা হ'ব নে জেনাৰেছনেছ বুলি কোৱা হ'ব নে ফিলেন্থ্ৰফি বুলি কোৱা হ'ব নে নবিলিটি? প্লিজ চেক দ্য অপশনছ নাইসলি। ভালকে অপশনছ কেইটা চাওক, তাৰ পিছতে আনসাৰ দিব, কাৰণ কিছুমান কুৱেশ্যনৰ অপশনছ কেইটা এনেকুৱা লাগে গোটেইকেইটাই আমাৰ কাৰেক্ট হয়, কাৰণ কিছুমান শব্দবোৰ তেনেকুৱাকে চিনোনিমছৰ নিচিনা বহি থাকে। But then ইয়াতে আপোনালোকক স্পেচিফিকেলি কৈছে যে হোল ৱৰ্ল্ডৰ কাৰণে যদি আপোনাৰ মৰম আছে তেতিয়া হলে আপোনাক কি বুলি কোৱা হ'ব এটা শব্দত? That's the question. So correct answer to কি হৈ যাব? Correct answer to কি হৈ যাব? Very good, very good, very good. আৰু আহিব লাগিছিল আনসাৰ, দিব লাগিব, ভুল হলেও দিব লাগিব। কোনোবাই মই দেখা পাই আছো ভুলকে আনসাৰ দিলে পতককে ডিলিট কৰি দিয়ে, একো নাই দিয়ক, ভুল হৈছে জাস্ট মনত ৰাখিব এইখিনি, যদি ভুল হৈ যায় পতককে খালি মনত ৰাখিব কাৰণে চেষ্টা কৰিব। কাৰেক্ট আনসাৰ হৈ যাব ফিলেন্থ্ৰফি, ওকে? গোটেই ৱৰ্ল্ডৰ কাৰণে মৰম আছে আৰু মানে যি বস্তু আছে সবৰ কাৰণে মৰম আছে, হেতুক আমি কি বুলি কওঁ? ফিলেন্থ্ৰফি বুলি কওঁ। নেক্সট কুৱেশ্যন। A 14-lined poem is called what? A 14-lined poem is called what? A 14-lined poem is called what, guys? 14 লাইনৰ যেটো poem হয় হেতুক আমি কি বুলি কওঁ? এটো লিটাৰেচাৰত বহুত ইউজ কৰা হয় আৰু হেতু এটা স্পেসিফিক শব্দ দি ইউজ কৰা হয়। এটোক আমি সনেট বুলি কওঁ নে এপিলগ বুলি কওঁ নে কম্পোজিশন বুলি কওঁ নে লিৰিক বুলি কওঁ? আপোনালোকে এনেকুৱা প্ৰশ্ন কিন্তু কৰিছে আগতে, যদি বেলেগ বেলেগ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিছে এনেকুৱা ধৰণৰ প্ৰশ্ন আগত আপোনালোকে প্ৰেক্টিস কৰিছিলে। Yes, আমাৰ কারেক্ট আনসার হব সনেট। সনেট হৈছে 14 লাইন পয়েম, ওকে? 14 লাইন, একদম 14 লাইনে থাকে এটো পয়েমত, ঠিক আছে? এনেকুৱা ধৰণৰ পয়েমক আমি কি বুলি কওঁ? সনেট বুলি কওঁ। নেক্সট কুৱেশ্যন। A government by divine guidance is known as what? A government by divine guidance is known as what? Divineৰ কথা আহি গৈছে, এতিয়া divineৰ কথা যেতিয়া আমি ক'ব যাও সেই পাৰ্টিকুলাৰ গভৰ্নমেন্টক আমি কি বুলি কওঁ? এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পাব পাৰে গভৰ্নমেন্ট বেসড। তো থিওক্ৰেসি বুলি কোৱা হয় নে এপিস্কোপেসি বুলি কোৱা হয় নে অলিগাৰ্কি বুলি কোৱা হয় নে এৰিস্টোক্ৰেসি বুলি কোৱা হয়? গভৰ্নমেন্ট ৰিলেটেড সব বস্তু চাই যাব, ফোবিয়া ৰিলেটেড সব বস্তু চাই যাব, কিছুমান সাইন্টিফিক টার্ম চাই যাব, তাৰ পৰা কমন পোৱাৰ চান্সেস বহুত বেছি। সো যেটো গভৰ্নমেন্ট ডিভাইন গাইডেন্সৰ থ্ৰুত হয় বা ডিভাইন গাইডেন্সৰ থ্ৰুত বনোৱা হয় হেতুক আমি কি বুলি কওঁ? থিওক্ৰেসি বুলি কওঁ। থিওক্ৰেসি মিলিছে? কি বুলি কোৱা হয়? Theocracy বুলি কোৱা হয়। Very good, very good. Next question. A person who makes his journey on foot is called as what? যেটো মানুহে on foot journey কৰে, on foot, okay? এনেকুৱা ধৰণৰ মানুহক আপোনালোকে pedestrian বুলি ক'ব নে walker বুলি ক'ব নে rambler বুলি ক'ব নে wanderer বুলি ক'ব? কোনটো হৈ যাব correct answer? কোনটো হৈ যাব correct answer, everyone? A person who makes his journey on foot is known as what? Yes. কি হৈ যাব correct answer? Pedestrian? Pedestrian? Yes, pedestrian will be the correct answer. অকমান স্পিড বঢ়াই দিয়ক আপোনালোকে, অকমান স্পিড বঢ়াই দিয়ক যাতে আনসাৰ্সবোৰ পটকে কৰিব পাৰে। The trees which shed all their leaves at a particular time of the year, okay? এটা particular সময়ত যেতিয়া সেই গছ কেটাই কি কৰে? নিজৰ পাত্তা কেটা shed কৰা মানে কি? shed হৈ যায় মানে কি? আৰু পাত্তা না থাকে, ডালে থাকে তেনেকুৱাকে, হয় না? পৰি যায়, পাত্তা কেটা কি হৈ যায়? পৰি যায়। তো সেই পার্টিকুলার টাইম অফ দ্য ইয়ার আমাৰ যেতিয়া হয় সেই বস্তুটো এটোক আমি এভারগ্রিন বুলি কওঁ নে কনিফেরাস বুলি কওঁ নে ডেসিডুয়াস বুলি কওঁ নে সাভানা বুলি কওঁ? Yes, correct answer to কি হৈ যাব? আপোনালোকে কোৱেশ্চনটো চাই লগ এবাৰ ধুনিয়াকে। The trees which shed all their leaves
at a particular time of the year বুলি কৈছে যেতিয়া তেতিয়া নহয় at a particular time ত যেতিয়া তেনেকুৱাকে shared হয় leaves তেতিয়া আমি হেতু particular word যেটো ইউজ কৰো শব্দটো এটো কি হৈ যাব আমাৰ evergreen হ'ব very good correct answer কি হৈ যাব c deciduous বুলি কোৱা হয় ঠিক আছে এটো particular time to হয় আমাৰ term to হয় deciduous okay moving to the next question the concluding part of a literary work এটা literary work or যদি আপোনালোকে concluding part to চাই আছে বা পঢ়ি আছে বা হেতু লৈ কিবা যদি কৰে হে particular concluding part টোক আপোনালোকে এটা শব্দত কি বুলি কব এপিগ্ৰাফ বুলি কব এপিটাফ বুলি কব কনক্লুশন বুলি কব নে এপিলগ বুলি কব yes correct answer to দিব ইয়াতে কিন্তু কৈছে concluding মানে কি হয় লাষ্টৰ পাৰ্ট এন্ডিং পাৰ্ট হয় নে এন্ডিং পাৰ্ট তো হে পাৰ্টিকুলাৰ পাৰ্টটো আপোনালোকে কি বুলি কব হে পাৰ্টিকুলাৰ পাৰ্টটোক আপোনালোকে কি বুলি কব এপিগ্ৰাফ বুলি কব এপিটাফ বুলি কব কনক্লুশন বুলি কব নে এপিলগ বুলি কব yes কি হৈ যাব correct answer c yes কি বুলি কোৱা হয় epilogue right yes correct answer হৈ যাব আমাৰ epilogue d will be the correct answer next question one who knows all june sob jane enekwa dhoroner manuk বা এনেকুৱা ধৰণৰ পাৰ্টিকুলাৰ যদি কোনোবা আছে হেতু মানুক বা হেতু পাৰ্টিকুলাৰ বস্তুক আপোনালোকে স্কলাৰলি বুলি কব omniscient বুলি কব learned বুলি কব নে erudite বুলি কব কোনটো হৈ যাব কারেক্ট আনসার সব জানা বুলি কৈছে কারেক্ট আনসার কি হৈ যাব অকমান ফাস্ট দিওক আনসার সবে অকমান স্পিড বঢ়াই দিওক yes কারেক্ট আনসারটো কি হৈ যাব কি বুলি কোৱা হয় omniscient will be the correct answer next question a seller of cakes june sell kore enekwa dhoroner manuk apnaloke baker buli kobo salesman buli kobo cake seller buli kobo ne confectioner buli kobo ki hoy jabo kiate cake or kotha mention korise june cake bonai june cake sell kore enekwa dhoroner manuk ami ki buli ko baker buli ko milise very good next question the specialist who handles problems in the human body related to bones related jodi kunubai apunar problem bur handle kori ase body thik ase heitu particular manujonok apnaloke orthodontist buli kobo osteopath buli kobo podiatrist buli kobo ne oncologist buli kobo etu apnalokok moi homework di asu answer to apnaloke comment box ot kobo thik ase next question political crime against one's own country acha nijor country thaki nijei tenekwa ke jodi kiba political crime kore tetia hole he particular bosturuk ami treachery buli ko ne treason buli ko ne sedition buli ko ne terrorism buli ko he particular শব্দটো কি বুলি কোৱা হয় মনত ৰাখিব ইয়াতে কৈ আছে পলিটিক্যাল ক্ৰাইমৰ কথা যেটো নিজৰ দেশত থাকি তেনেকুৱা কি নিজৰ কান্ট্ৰিৰ এগেইনষ্টত কৰা হয় he particular শব্দটো কি বুলি কোৱা হয় treachery বুলি কোৱা হয় treason বুলি কোৱা হয় sedition বুলি কোৱা হয় নে terrorism বুলি কোৱা হয় মই আপোনালোকৰ আনসাৰটো চাব বিচাৰিছো yes treason yes very good correct answer hobo আপোনালোকৰ b that is treason next question a drawback usually observed in women jeti ami tenekwa ke মানে সোয়ালি মানুৰ বা লেডিজৰ মাজতে তেনেকুৱা কি কিছুমান বস্তুবোৰ আমি উলাই থাকো যেটো ড্ৰব্যাক বুলি কনসিডাৰ কৰিব পাৰা যায় এনেকুৱা বস্তুক আপোনালোকে womanly বুলি কব নে womanish বুলি কব নে female বুলি কব নে feminine বুলি কব কোনটো হৈ যাব কারেক্ট আনসার ইয়াতে ইট ইজ টকিং অ্যাবাউট দি ড্ৰব্যাকস যেটি ইউজুয়ালি আমি কি কৰি থাকো অবজার্ভ কৰি থাকো ইন women সো ইয়াতে কারেক্ট আনসারটো কি হৈ যাব treason will be the correct answer yes womanish বুলি কোৱা হয় এনেকুৱা ধৰণৰ বস্তুক আমি এটা শব্দ যদি কব যাও womanish বুলি কম next one who considers the happiness and well-being of others আমি কৰিছো already next question belief in many gods বহুত কেটা ভগৱানৰ ওপৰত আপোনাৰ যদি তেনেকুৱা কি বিলিফ থাকে ফেইথ থাকে তেতিয়া হলে আপোনাক কি বুলি কোৱা হ'ব এটা শব্দত pantheism বুলি কোৱা হ'ব monotheism বুলি কোৱা হ'ব polythesis বুলি কোৱা হ'ব polytheism হ'ব লাগিছিল এটো polytheism হৈ যাব গাইস মই ইয়াতে লিখি দিছো
অকমান প্ৰিন্টিং মিস্টেক হৈছে আৰু নেক্সট হ'ব মেথেইজম ইয়াত সো ইয়াতে কাৰেক্ট আনসাৰটো কি হৈ যাব টাইপিং মিস্টেক হৈছে কাৰেক্ট আনসাৰটো কি হৈ যাব Yes, very good. Correct answer hobo polytheism. Okay, polytheism will be the correct answer. That means what? Belief in many gods. Okay, next, a cluster of flowers on a branch. A cluster of flowers on a branch. Hetuk apnaloke ki buli kobo? Bouquet buli kobo? Bouquet to tenekwa na bouquet to belek ke loi bonua hoy. Inflorescence kobo, wreath buli kobo, ne incandescence buli kobo. Bahut dhuniya eta proshno dise. Answer to dibo. বহুত ধুনিয়া এটা প্ৰশ্ন দিছে আনসাৰটো দিব যিমান ইজি ভাবিছিলে সাগে ইমান ইজি লাগা না এটি আপোনালোকৰ হয়নে কারেক্ট আনসারটো কি হৈ যাব ইয়েস এভরিওয়ান পাৰিছে inflorescence বুলি কোৱা হয় inflorescence answer হ'ব আপোনালোকৰ number B that is inflorescence কাৰণ ইয়াতে cluster of flowers ৰ কথা কৈছে যেটো থাকে এটা ব্ৰাঞ্চত তেনেকুৱাকে ঠিক আছে এটোক আমি কি বুলি কও inflorescence বুলি কও next question a person who believes that only selfishness motivates human actions এটা আসলে আমাৰ যত selfishness না থাকে মানুহে সবৰ কাৰণে ভাল পায় বেলেগৰ হ্যাপিনেছত ভাল থাকে এটো altruist বুলি কোৱা হয় altruist ঠিক অপোজিট বুলি আপোনালোকে এটো কনসিডাৰ কৰিব পাৰে যেতে কি কৰা হয় মানুহে নিজৰটোৱে ভাবি থাকে সদায় আৰু ভাবে যে নিজৰটোৱে চালে হৈ যাব আৰু এনেকুৱা ধৰণৰ মানুহ আপোনালোকে এগনস্টিক বুলি কব সাইনিক বুলি কব স্কেপটিক বুলি কব নে মিসোজিনিষ্ট বুলি কব কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার ইয়েস एवरीवन কোনটো হৈ যাব কারেক্ট আনসার ফুল কি মালা हां रेड फूल की माला होता है नेक्स्ट এটোৰ আনসারটো দিব সবে এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কও এনেকুৱা ধৰণৰ মানুহক আমি কি বুলি কও সাইনিক পারসন বুলি কও ঠিক আছে এক্সট্রিমলি সেলফিশ ইন देयर ओन एक्शंस नेक्स्ट এ হাইলি স্কিলড মিউজিশিয়ান যেটো মিউজিশিয়ানৰ বহুত স্কিলফুল বুলি আমি কনসিডাৰ কৰিব পাৰো এনেকুৱা মিউজিশিয়ানক আমি আৰ্টিষ্ট বুলি কও নে ভাৰ্চুওছ বুলি কও নে পারফর্মার বুলি কও নে ডিভা বুলি কও কোনটো হ'ব কারেক্ট আনসার ভালকে চাব তাৰপিছত আনসারটো দিব এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পাব পাৰে দেই কালি ঠিক আছে এ হাইলি স্কিলড মিউজিশিয়ান বুলি কৈছে তো এই হাইলি স্কিলড মিউজিশিয়ানক এটা শব্দত যদি আমি কব যাও তেতিয়া হলে আমি কি বুলি কম পতককে আনসারটো দিওক ফাস্ট অকমান স্পিড বঢ়াওক বহুত কোৱেশ্চনস আছে বহুত কোৱেশ্চনস কৰিব লগা আছে 12টা বাজিলে ওকে কি হৈ যাব কারেক্ট আনসার ভাৰ্চুওছো বুলি কোৱা হয় ঠিক আছে কারেক্ট আনসার হ'ব আমাৰ নম্বৰ B will be the correct answer. Next question. The group, especially in the arts, regarded as being the most experimental. So, yate apnalokok ako stream to mention kori dise arts. So, eneko dhoroner group apnaloke ki buli kobo eta shobdot avant-garde buli kobo, iconoclast buli kobo, revolutionary buli kobo, ne nerd buli kobo. Yes, correct answer to ki hoy jabo. Correct answer to ki hoy jabo everyone. Yes. The group, especially in the arts, regarded as being the most experimental. Enekwa dhornor groupok ami ki buli ko? Enekwa dhornor groupok ami ki buli ko? Avant-garde. Correct answer hoi jabo number A. June A to loise sobor hoi goise correct. Okay. এতিয়া আমি অকমান গ্ৰামাৰৰ ফালে যাব পাৰো গ্ৰামাৰটো কৰিব কাৰণ আমি বহুত সময় লৈ আহিছো আজি আকৌ আমি আহিম অকমান পিছত আহি আমি এইখিনি বস্তু কৰিম যিখিনি আছে নেকি আৰু কৰিব ওয়ান ওয়ে সাবস্টিটিউশন আৰু কৰিব নে গ্ৰামাৰ কৰিব বহুত কোৱেশ্চনস আছে ৰাইজে কি কৈছে আপোনালোকে গ্ৰামাৰৰ কিবা এটা টপিক কৰিব বিচাৰিছে নে ওয়ান ওয়ার্ড সাবস্টিটিউশন ঢেৰ প্ৰশ্ন আমি 1 ঘণ্টাৰ কাৰণে ক্লাস লৈ আনা নাইটো এটো এটা ম্যাৰাথন ক্লাস হয় সো অকমান পেশেন্স ৰাখিব লাগিব ক্লাসটো গুটেইখিনি কৰিব লাগিব কাৰণ আজি আৰু কালিয়ে আছে পৰখি দিনা আমাৰ এক্সাম হয়
সো আজি আৰু কালি যদি আমি ধুনীয়াকৈ গোটেইখিনি কৰি ল'ব পাৰোঁ আমাৰ আধা কাম ইয়াতেই শেষ হৈ গ'ল হয়নে গ্ৰামাৰ লাগে অকমান গ্ৰামাৰ ওকে চলো আমি যাব পাৰোঁ অকমান গ্ৰামাৰৰ ফালে ঠিক আছে আকৌ কিন্তু কৰিব লাগিব এইখিনি কুৱেশ্যনছ কাৰণ আমি এইখিনি যদি নকৰোঁ তেতিয়াহ'লে কালি পৰহি আমাৰ এক্সাম হয় সো আমাৰ এইটো কভাৰ আপ নহ'ব কিন্তু পিছত কৰি ঠিক আছে লওক আমি যাওঁ অকমান গ্ৰামাৰৰ ফালে টপিক ওয়াইজ আনা হৈছে যেহেতু টপিক ওয়াইজই কৰিম আমি মিক্সড কৰি কৰা নাই আপোনালোকে ঢেৰ তেনেকুৱাকৈ কুৱেশ্যনছ একেলগত কৰিব পাৰি আছে আৰু এটা কথা হৈছে ভকেবৰ বহুত মাৰ্কছ আহে আপোনালোকে ভকেব খুলি চাব আপোনালোকৰ জেত ভকেবৰ পৰা বহুত মাৰ্কছ আহিব ওৱান ৱৰ্ড সাবষ্টিটিউশন হৈ যাওক সিনোনিমছ এন্টোনিমছ এইবোৰৰ পৰা প্ৰশ্ন বহুত দিব আৰু সেই গ্ৰামাৰত আমাৰ মোষ্ট ইম্পৰ্টেণ্ট আছে ফিলাৰ্ছ সেন্টেন্স ইম্প্ৰুভমেণ্ট তো সেইবোৰত আমি তেনেকুৱাকৈ অকমান ধ্যান দিব লাগিব সেন্টেন্স ইম্প্ৰুভমেণ্ট ষ্টাৰ্ট কৰি আছো গ্ৰামাৰ ৰেডি আছে নে সব ৰেডি ওকে চলো মুভিং উইথ দ্য ভেৰি ফাৰ্ষ্ট কুৱেশ্যন কি দিয়া আছে চাওক MLA is a representative electing by the voters of a constituency to the legislature and you guys have to improve the sentence. যদি আপোনালোকৰ ইয়াতে এনেকুৱা ফিল হয় যে ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন নাই তেতিয়াহ'লে আপোনালোকে নান অফ দ্য এভাব বা নো ইম্প্ৰুভমেণ্ট ল'ব পাৰে আদাৰৱাইজ আপোনালোকৰ হাতত তিনিটা অপশ্যনছ আছে যেটো দি আপোনালোকে সেই জায়গাটো চেঞ্জ কৰিব পাৰিব ইম্প্ৰুভ কৰিব পাৰিব যদি কিবা তেনেকুৱাকৈ প্ৰয়োজন আছে তো কথা হৈছে এমএলএৰ কথাটো কি ক'লে MLA is a representative electing by the voters of a constituency to the legislature. এটি MLA এটা representative হয় যেটো ইলেক্ট কৰা হয় থ্ৰু ভোটাৰ্স তো এইখিনি কথা যদি আপোনালোকে বুঝাব যায় ইলেক্ট কৰা হয় ভোটাৰ্সৰ থ্ৰুত এইটো কথা যদি আপোনালোকে বুঝাব যায় ইলেক্টিং বাই দাটো ঠিক আছে নে ইলেক্টিং বাই দাটোক আমি ইম্প্ৰুভ কৰি কিবা এটা তেনেকুৱাকৈ এক্সট্ৰা লগাব পাৰোঁ বা এটোক ইম্প্ৰুভ কৰি কিবা এটা বেলেগ ফৰ্ম ইউজ কৰিব পাৰোঁ হতত অপশ্যন দিছে আপোনালোকক ইলেক্টছ বাই এ ইলেক্টেড বাই এ এণ্ড ইলেক্টেড বাই দা এতিয়া কাৰেক্ট আনসাৰ কোনটো হ'ব এটো ক'ব লাগে কাৰেক্ট আনসাৰ কোনটো হ'ব এটো ক'ব লাগে ইলেক্টেড বাই এ নে দা নে কোনটো হ'ব Yes, তো ইয়াতে আমাৰ যেটো কারেক্ট আনসার হবো এটু হৈ যাব নাম্বার ডি রাইট ডি হৈ যাব কারণ ইলেক্টিং টু নহয় ন আমি এমএলএ কেনেকুৱাকে লো আমি ইলেক্ট কৰোৱে হয় না না তো ইয়াতে ইলেক্টেড হবো ইলেক্টেড বাই ঠিকই আছে দা ঠিকই আছে বাকি এইখিনি পোর্শনতেই খেলিমেলি আছিল তো এটু ঠিক কৰি ললেই আমাৰ কারেক্ট আনসার ওলাই যাব নেক্সট দে কুড নট এডমায়াৰ হিজ ব্ৰাইট পারফরম্যান্স বিকজ অফ দে ডিসলাইক হিম এটা দুটা পার্ট অফ দ্য সেন্টেন্সেস আছে এটু এটা পার্টত কৈছে যে দে কুড নট তার পিছত কি কৈছে এডমায়াৰ হিজ ব্ৰাইট পারফরম্যান্স তার ব্ৰাইট পারফরম্যান্সটো হিয়তে কি কৰিব পাৰা নাই এডমায়াৰ কৰিব পাৰা নাই ভালকে চাব পাৰা নাই এটা ৰিজন কি হয় বিকজ কি দিছে দে বিকজ অফ দে ডিসলাইক হিম বিকজ হিয়তে কি কৰে তাক ডিসলাইক কৰে ভাল নাপায় বুলি বুজি পাইছো এটা এইখিনি পোর্শন যিখিনি আপোনালোকৰ ইনভার্টেড কমাসৰ ভিতৰত দিয়া হৈছে এটো পোর্শনত আপোনালোকে বিকজ অফ देयर ডিসলাইকিং অফ লিখিব নে বিকজ অফ देयर ডিসলাইক লিখিব নে বিকজ দে ডিসলাইক লিখিব নে এজ দে হ্যাভ ডিসলাইক লিখিব নে নো কারেকশন রিকোয়ার্ড বা নো ইম্প্রুভমেন্ট রিকোয়ার্ড কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার বেছি এক্সপ্লেইন নকৰো আনসারবোৰ খালি দি থাকিব ইয়েস আপোনালোকে এটা বস্তু গমে পাইছে সাকে ইয়াতে দুটা পার্ট অফ দ্য সেন্টেন্স অফ বিকজ শব্দটো দি কি কৰা হল জয়েন কৰা হল হয়নে তো যেহেতু দুটা পার্ট অফ দ্য সেন্টেন্স অফ বিকজ শব্দটি জয়েন কৰা হৈছে তো বিকজ অফ টু কিয় লাগিব ইয়াতে বিকজ এ লাগিব পাৰে আমি এজ এ কনজাংশন বিকজ লগাব পাৰো কাৰণ বিকজ অফ টু ইয়াতে প্ৰয়োজন নাই তো তেনেকুৱাকে যদি প্ৰয়োজন নাই আমাৰ এটু নালাগে এটু নালাগে এটু নালাগে কারেক্ট আনসার কি হৈ যাব সি হৈ যাব কারেক্ট আনসার দ্যাট ইজ বিকজ দে ডিসলাইক হিম উইল বি দ্য কারেক্ট আনসার নেক্সট কোয়েশ্চন she was uneasy because she never be on a plane before she was uneasy okay
তাই একদম আনইজি ফিল কৰি আছে, আনকমফৰ্টেবল ফিল কৰি আছিলে। কিয় ফিল কৰি আছিলে? বিকজ তাই কেতিয়াও প্লেইনত আগতে বহি পোৱা নাই। অ'কে, তো তেনেকুৱা চিটুৱেশ্যনত আপোনালোকে এইটো পাৰ্টিকুলাৰ পৰ্চনত কিবা ইম্প্ৰুভমেণ্ট কৰিব লাগিব নেকি সেইটো ক'ব লাগে। অপশ্যনছত দিছে হ্যাড নেভাৰ বিন, ইজ নেভাৰ বিন, এণ্ড লাষ্টত দিছে আপোনালোকক নো ইম্প্ৰুভমেণ্ট। যদি কিবা চেঞ্জেছৰ প্ৰয়োজন আছে তেতিয়াহ'লে আপোনালোকে এই তিনিটা অপশ্যনৰ পৰা উঠাব পাৰে, আৰু যদি নাই তেতিয়াহ'লে নো ইম্প্ৰুভমেণ্ট ল'ব পাৰে। মনত ৰাখিব চেণ্টেন্স আপোনালোকৰ ষ্টাৰ্ট হৈছে ইয়াতে পাষ্ট টেন্স দি। তো পাষ্ট টেন্স দি যদি ষ্টাৰ্ট হৈছে তাতে আমাৰ কিবা চেঞ্জেছ হ'ব নেকি? দ্যাটছ দ্য কুৱেশ্যন। আৰু যদি চেঞ্জেছ হয় তেতিয়াহ'লে কোনটো ল'ব লাগিব? য়েছ, এ। ভেৰি গুড, এ হৈ যাব কাৰেক্ট আনচাৰ, কাৰণ ইয়াতে আমি হ্যাড দেখা পাইছোঁ আৰু ইয়াতে আমি ৱাজ দেখা পাইছোঁ, দুটাই আমাৰ পাষ্ট ফৰ্মত আছে। চ' এইটো নহয়, এইটো নহয়, এইটো নহয়। মুভিং টু দ্য নেক্সট কুৱেশ্যন। Stocks worthy of rupees 1 lakh were destroyed in the fire which occurred last night. Okay, এটা destroy হৈ গৈছে, ইমান ডাঙৰ এমাউণ্টৰ কথা কৈছে, আৰু সেই বস্তুটোত কিবা আপোনালোকৰ ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আছে নেকি চাই লওক। ষ্টকছ worthy of বুলি কৈছে, তো ষ্টকছ worthy of হ'ব নে ষ্টকছ worth হ'ব নে ষ্টকছ worth of হ'ব নে ষ্টক worthy হ'ব নে ষ্টক কমা অফ worth হ'ব নে কোনো ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন নাই, কোনটো হৈ যাব কাৰেক্ট আনচাৰ ক'ব লাগে। ষ্টকছ worthy of হ'ব নে ষ্টকছ worth of হ'ব এইটো আপোনালোকে ডিচাইড কৰিব লাগে। তাতে ইম্প্ৰুভমেণ্টৰ কিবা প্ৰয়োজন আছে নে নাই, তাতে আপোনালোকে কিবা ঠিক কৰিব লাগে নে নাই, তাতে কিবা ঠিক কৰিব লাগিব নে নাই। yes, কাৰেক্ট আনচাৰ দেখা পাইছো। অকমান বেছি জলদিকে যদি পাৰে আনচাৰ্ছবোৰ দিব। চ' ইয়াতে কাৰেক্ট আনচাৰ হ'ব worth of, not worthy of. অ'কে, ইয়াতে আমাৰ কি হৈ যাব, ষ্টকছৰ লগত আমি কি ইউজ কৰিম? wordটো আমি ইউজ কৰিম, worthy নহয়। অ'কে, worthy নহয়, তো ইয়াতে wordৰ লগত আমি অফটো বহাব পাৰোঁ ধুনীয়াকৈ। চ' য়েছ, কাৰেক্ট আনচাৰ হৈ যাব বি। নেক্সট কুৱেশ্যন। হি কেম ইন কুৱাইটলি চ' দেট নট টু ৱেক দ্য চাইল্ড। অ'কে, সি একদম লাহে ধীৰেকৈ সোমাই আহিলে বুলি ক'লে যাতে সেই বাচ্চাটো উঠি নাযায়। তো সেই বাচ্চাটো যাতে উঠি নাযায় সেইটো কাৰণে সি বহুত লাহে ধীৰেকৈ সোমাই আহিলে। সেই কথাটো যদি আপোনালোকে বুজাব যায় সেই পাৰ্টিকুলাৰ এইটো জেগাত আপোনালোকৰ কিবা ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আছে নে নাই সেইটো চাব লাগে। এজ ফৰ ইউজ কৰিব পাৰিব নেকি, অৰ চ' এজ ইউজ কৰিব, অৰ এজ ইফ ইউজ কৰিব, অৰ ন' ইম্প্ৰুভমেণ্ট, কোনটো হৈ যাব কাৰেক্ট আনচাৰ ক'ব লাগে। হি কেম ইন কুৱাইটলি চ' দেট নট টু ৱেক দ্য চাইল্ড, কোনটো হৈ যাব কাৰেক্ট আনচাৰ, কোনটো হৈ যাব কাৰেক্ট আনচাৰ। সি কিয় এনেকুৱাকৈ আহিছে, ৰিজনটো কি হয়, এইটো হ'ল আপোনালোকৰ ইফেক্ট, ৰাইট। কজটো কি, সি কিয় এনেকুৱাকৈ আহিছে, কাৰণ সি বিচৰা নাই যে বাচ্চাটো উঠক, হয়নে। তো তেনেকুৱা চিটুৱেশ্যন যিটো আমাক কজ বুজাই আছে, ৰিজনটো বুজাইছে, সেইটোত আমি চ' দেট ইউজ নকৰাকৈ আমি কি ইউজ কৰিম, চ' এজ ইউজ কৰিম, হয়নে। চ' আমাৰ ইম্প্ৰুভমেণ্টটো ক'ত প্ৰয়োজন, তাতে প্ৰয়োজন। চ' কাৰেক্ট আনচাৰ হৈ যাব আমাৰ নম্বৰ বি যোনে যোনে লৈছে এবছলিউটলি কাৰেক্ট। নেক্সট কুৱেশ্যন। He shall had listened to the teacher. He shall had listened to the teacher বুলি যে ক'লে আপোনালোকে পঢ়া টাইমতে বুজি পাইছে কিবা এটা খেলি মেলি আছে। তো ইয়াতে shall had listened to কাৰেক্ট ফৰ্মত যদি নাই তেতিয়াহ'লে shall be listened হ'ব কাৰেক্ট ওৱান, নে no improvement কোনো প্ৰয়োজন নাই, या फिर should have listened হ'ব, या फिर should be listened। আপোনালোকে পঢ়া টাইমতে বুজি পাইছে চাগে যে shallৰ লগত ইয়াতে had বহিছে, hadৰ লগত আকৌ V3 ফৰ্ম। বাট দেন ইয়াতে কাৰেক্ট ফৰ্মটো কি হ'ব লাগিছিল, ইয়াতে কাৰেক্ট ফৰ্মটো কি হ'ব লাগিছিল, য়েছ এভৰিৱান, ইয়াতে কাৰেক্ট ফৰ্মটো কি হ'ব লাগিছিল, হি শ্বেল হেড লিচেণ্ড হ'ব লাগিছিল নে শ্বেল বি লিচেণ্ড, তো এইটো এনেও নহয়। অ'কে, শুড বি লিচেণ্ড, কাৰেক্ট আনচাৰ কি হ'ব, শুড হেভ লিচেণ্ড। শুনিব লাগিছিল বুলি কৈছে ন, শুনিব লাগিছিল, তো লাগিছিল হ'লেতো শুড হ'ব, কাৰেক্ট আনচাৰ হৈ যাব চি। নেক্সট কুৱেশ্যন অন দ্য স্ক্ৰীন কি দিয়া আছে, the weather on the weekend are supposed to be sunny. Okay, are supposed বুলি যে কৈছে ইয়াতে আমি কি বেচিছৰ ওপৰত are to ইউজ কৰিছোঁ সেইটোৱে ডিপেণ্ড কৰিব যে are to আমাৰ ঠিক আছে নে ভুল আছে। যদি are to ঠিক আছে তেতিয়াহ'লে আপোনালোকে no improvement অপশ্যন ল'ব পাৰে বা none of the above ল'ব পাৰে, আৰু যদি are to ঠিক নাই তেতিয়াহ'লে আপোনালোকে অপশ্যনছ একৰ্ডিং চাব গ'লে তিনিটা আছে, where, is আৰু are। এতিয়া ক'ব লাগিব যে কোনটো হ'ব কাৰেক্ট আনচাৰ, কাৰণ ইয়াতে আপোনালোকৰ ছাপ'জ ভাৰ্বটোকো চেঞ্জ কৰি দিছে অপশ্যনত। চ' কোনটো হৈ যাব কাৰেক্ট আনচাৰ, য়েছ এভৰিৱান, কোনটো হৈ যাব কাৰেক্ট আনচাৰ,
Yes, correct answer to hobo C, that is suppose, because it is talking about what? It is talking about the weather, যেটো আমি specifically এটাই ধৰিছো, weather to singular অকমান হেতু কৰি দিয়াচোন, weather কথা specifically কোৱা হৈছে বুলি হেতু ইয়াতে আমি singular consider কৰিছো, and because of that reason weather to singular হয়, এটা singular যেটো হয় আমি verb singular use কৰিম, correct answer হৈ যাব আপোনালোকৰ is supposed. Next question on the screen. After finishing high school, comma, I plan to pursuing law. Okay, so yate kuntu hoy jabo correct answer hetu kobo lage. No substitution hobo ne plan to pursue hobo ne plan in pursue hobo ne plan for pursue. Etia kotha tu hoise আমি হে যে প্ল্যান টু লিখা আছে, সেই প্ল্যান টুৰ লগত আমি যেটো ভাৰ্ব ইউজ কৰিম, সেই ভাৰ্বৰ ফৰ্মটো আমি কি ইউজ কৰিম হেটোৰ ওপৰত ডিপেন্ড কৰি গুটেখিনি আমি আনসাৰ উলাই লব পাৰো. So yes, correct answer to ki hobo? Correct answer to ki hoi jabo? Yes, I can see the correct answer. Very good. Pursuing likha asile. Amar question ot ki likha asile? Plan to pursuing likha asile. To yate hobo lagisal V1. Okay. Yate hobo lagisal amar V1. Plan to pursue. Okay. So yate J2 infinitive ase. So etu karone correct answer hoi jabo number B, that is plan to pursue. June june B loise absolutely correct. Next question. We want to divide the expenses between the three of us. Okay, so whenever we use the words between or something like that, ami hoday number to sai thaku. Okay, ami hoday ki kori thaku, number sai thaku je kiman ta number ase amar yate ba kiman manhur kotha koa hoise tate, thik ase. So yate between dise baru thiki, kintu yate number kiman dise saokson 3 dise. তো তাতে between to ঠিক আছে নে নাই, যদি আছে তেতিয়া হলে ঠিক আছে, আৰু যদি নাই তেতিয়া হলে আপোনালোকৰ অপচনস ইয়াতে দিছে at, among, from আৰু for. তো এনেকুৱা ধৰণৰ সেন্টেন্স ইমপ্ৰুভমেন্টৰ প্ৰশ্ন পাব পাৰে. সো যেহেতু আপোনালোকৰ ইয়াতে আৰু বেলেগ অপচন নাই নো ইমপ্ৰুভমেন্টৰ, তো মানে বুজিয়ে পাইছে ইয়াতে ইমপ্ৰুভমেন্টৰ প্ৰয়োজন আছে, আৰু সেই ইমপ্ৰুভমেন্টটো কি হৈ যাব, among হৈ যাব কারেক্ট আনসার, বিকজ ইট ইজ টকিং এবাউট দি নাম্বার 3. ওকে, দুজনৰ চেয়ে বেছিৰ কথা যেতিয়া কোৱা হয় তেতিয়া আমি among ইউজ কৰো ইন প্লেস অফ between. Next question. The place is too much noisy বুলি কৈছে. The place is too much noisy বুলি কৈছে. তো ইয়াতে too much noisy যে লিখা আছে তাতে কিবা ভুল আছে নেকি? যদি ভুল আছে তেতিয়া হলে আপোনালোকে এই তিনিটা অপচনৰ পৰা যেকোনো এটা অপচন উঠাব পাৰে, আৰু যদি নাই তেতিয়া হলে এটো অপচন আপোনালোকে লব পাৰিব. প্ৰথমটোত কৈছে much too much noisy, সেকেন্ড কৈছে much noisy, থার্ড কৈছে too noisy. এতিয়া আপোনালোকে যদি too ইউজ কৰে তেতিয়া হলে much না লাগে, আৰু much ইউজ কৰিলে too না লাগে, তেনেকুৱা অপচনটো পঢ়ি আমি বুজি পালো. ওকে, বাকি আপোনালোকৰ নো সাবস্টিটিউশন দিয়া আছে. এতিয়া সব দুটা শব্দই আমাক এক্সট্রিম বুজাই আছে, too আমাক এক্সট্রিম বুজায়, much আমাক এক্সট্রিম বুজায়. দুটা এক্সট্রিম বুজোৱা শব্দ একেলগত বহাই এনেও লাভ নাই, হয় না, যেহেতু মিনিং আমাক সেম দি আছে. সো হেতু কারণে আমি যদি কারেক্ট আনসারটো লও তেতিয়া হলে আমি 2 দি কৰি লব পাৰিম, যেহেতু হেতু কারণে আমি D2 লৈ লম. The place is too noisy. Okay, much noisy বুলি কলে আমি 2 ইউজ কৰিব নোৱাৰিম, আৰু too noisy বুলি কলে much ইউজ কৰিব নোৱাৰিম. Next question. Next question on the screen everyone. Next question on the screen কি দিয়া হৈছে চাও. The battle to rage for some time. The battle to rage. Okay, the battle to rage for some time. Okay, হেতু আপোনালোকে ইয়াতে যে টু ৰেজ বুলি কৈছে, আকৌ ইয়াতে দিছে ফৰ সাম টাইম, বহুত সময় ধৰি আছে. তো বহুত সময় ধৰি যেটো বস্তু থাকে সেই সময়টো যেতিয়া আমি বুজাব যাও তেতিয়া আমি এটা পার্টিকুলার টেন্স ইউজ কৰো, আৰু সেই পার্টিকুলার টেন্সটো সিম্পল নহয়, এটো পারফেক্ট নহয়, কন্টিনিউয়াস নহয়, এটো হ'ব পারফেক্ট কন্টিনিউয়াস. ওকে, কাৰণ ফৰ সাম টাইম ধৰি চলি আছে বুলি বুঝাইছে, হয় না. সো তেনেকুৱা যদি চাব যাও ইজ ৰেজিং নহব, has been raged নহব, had been raging হব. Had been raging হৈ যাব correct answer, because it has been for some time. চলি আছে বুলি বুঝাইছে যেহেতু, হেতু কারণে আমি ইয়াতে correct answer টো কি লৈছো, কি দিছে আপোনালোকে, সি দিছে নে? ভুল হৈছে, had been raging for some time. For some time দিছে চাওক, সময়টো বুঝাই দিছে. Next question. William Shakespeare is the greatest of all other writers. কি বুলি কব ইয়াতে, কি বুলি কব correct answer to? এটো question কৰিব নেকি homework?
ইজি হয়, বেছি টান নহয়। এইটো হোমৱৰ্ক কৰিব, কমেণ্ট বক্সত আনসাৰটো দিব, ঠিক আছে? কেইটামান কুৱেশ্যন মই হোমৱৰ্ক দি দিম, আপোনালোকে পিছত যদি পাৰে এবাৰ কৰি দিব আনসাৰটো। নেক্সট কুৱেশ্যন, ইউ উড হেভ ছাকচিডেড ইফ ইউ এক্টেড আপন মাই এডভাইচ। অ'কে, এক্টেডৰ জাগাত আপোনালোকে হেভ এক্টেড ইউজ কৰিব, নে হ্যাড এক্টেড ইউজ কৰিব, নে উড হেভ এক্টেড ইউজ কৰিব, নে নো ইম্প্ৰুভমেণ্ট। মানে ইয়াতে যে এক্টেড আমাৰ যিটো ভাৰ্ব ফৰ্মত বহি আছে সেইটো কি কাৰেক্ট ফৰ্মত আছে নেকি? যদি আছে নো ইম্প্ৰুভমেণ্ট ল'ব পাৰে, আৰু যদি নাই তেতিয়াহ'লে বাকী আপোনালোকে ইয়াৰ পৰা ল'ব পাৰিব এটা অপশ্যন। যিকেইটা বেছি টান আছে এইকেইটাকে আমি কৰি আছোঁ আজিৰ ক্লাছত, ঠিক আছে? যিটো ইজি, একদম ইজি সহজ হয় সেইটো আমি তেনেকুৱাকৈ হোমৱৰ্কত কৰি ল'ব পাৰিম, ঠিক আছে? অ'কে, এইটো কুৱেশ্যনৰ আনচাৰটো চবে দিব। কি হৈ যাব কাৰেক্ট আনচাৰ? কি হৈ যাব কাৰেক্ট আনচাৰ? ভালকৈ চাওক আৰু আনচাৰটো দিয়ক। ইউ উড হেভ ছাকচিডেড, বুজি পাইছোঁ আমি ইয়াতে উড দেখা পোৱাৰ লগে লগে পাষ্ট ফৰ্মত বহি আছে, হয়নে? উইল লিখা নাই, উড লিখা আছে, উইল আৰু উড। উডটো কি হয় আমাৰ উইলৰ পাষ্ট ফৰ্ম হয়। চ' পাষ্ট যদি বহি আছে অলৰেডি তাতে, তেতিয়াহ'লে আমাৰ ইয়াতে ইউ উড হেভ ছাকচিডেড ইফ ইউ। আচ্ছা, তুমি ছাকচিড কৰিব পাৰিলা হয় যদি তুমি মোৰ কথা শুনিলা হয়, তুমি এডভাইচটো শুনিলা হয়। তো মই এডভাইচ দিছোঁ তোমাক অলৰেডি, তো কামটো কোনটো আগত হৈছে এইটো। মই এডভাইচ তোমাক অলৰেডি দিছোঁ, কিন্তু তুমি কি কৰিছা? তুমি শুনা নাই, সেইটো কাৰণে ছাকচিড কৰা নাই। তুমি যদি শুনিলা হয় তেতিয়াহ'লে ছাকচিড কৰিলা হয়। ধৰিব পাৰি আছে মিনিংটো কেনেকুৱাকৈ টুইষ্ট কৰি আছোঁ, কেনেকুৱাকৈ ওলাই আছোঁ আনচাৰটো। চ' হেভ এক্টেডটো এনেও নহ'ব, প্ৰেজেণ্টটো এনেও নহয়। উড হেভ অলৰেডি এইফালে আছেই আমাৰ বহি ধুনীয়াকৈ, কণ্ডিশ্যনেল বেছ চেণ্টেন্স হয়তো নহ'ব। কাৰেক্ট আনচাৰ হ'ব বি, দেট ইজ হেড এক্টেড। কোনটো আগতে হৈছে? এইখিনি পৰ্শ্যন। এডভাইচ আগতে দিয়া হৈছে, তাৰপিছত এইখিনি কথা কোৱা হৈছে, ঠিক আছে? নেক্সট, she has not written to me or to some of her other friends since leaving the country. এতিয়া ইয়াতে এই যে some of her লিখা আছে, সেই some of her জাগাত আপোনালোকে none of her ইউজ কৰিব, নে one of her ইউজ কৰিব, নে any of her ইউজ কৰিব, নে no improvement হ'ব? এইটো কুৱেশ্যনত আপোনালোকৰ কিবা ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আছে নে নাই? প্ৰথম ফালে আপোনালোকৰ প্ৰেজেণ্ট টেন্স লিখা আছে, যিটো আমাৰ প্ৰেজেণ্ট পাৰফেক্ট ফৰ্মত দেখা পোৱা গৈছে, হয়নে নাই? এতিয়া আপোনালোকে নেক্সট ছাইডটোত চাওক, মিলাই চাওকচোন আনচাৰটো কি হ'ব। আছে নে নাই নে সেইটো চাব হা, প্ৰয়োজন আছে নে নাই নে সেইটো চাব। যদি প্ৰয়োজন নাই পটককৈ নিদিব, আৰু যদি প্ৰয়োজন আছে তেতিয়াহ'লে কৰিম। She is not written to me or to some of her other friends since leaving the country. এইটো হোমৱৰ্ক কৰি লওক, পাৰিবতো, কাৰণ ইয়াতে not already বহি আছে, আৰু none আছে, one আছে, any আছে। ভেৰি ইজি, ভেৰি ইজি। নেক্সট কুৱেশ্যন, he was looking into his book for the last 2 hours but couldn't find it. Okay, looking into his book বুলি কৈছে। তো ইয়াতে আপোনালোকৰ প্ৰিপজিশ্যনৰ খেল আছে, ঠিক আছে? খেল কেনেকুৱাকৈ প্ৰিপজিশ্যনৰ চাওক। যদি লুকিং ইনটুটো ঠিক আছে তেতিয়াহ'লে আপোনালোকৰ অপশ্যন থাকিলে হয় নো ইম্প্ৰুভমেণ্ট, আৰু যিটো অপশ্যন আপোনালোকক দিয়া হোৱা নাই নো ইম্প্ৰুভমেণ্ট, তেতিয়া আপোনালোকে ভাবিব লাগিব যে ইয়াতে আমি কিবা চেঞ্জ কৰিব পাৰিব লাগিব। যেনেকুৱাকৈ লুকিং ডাউন অন দিছে, লুকিং এবাভ দিছে, লুকিং ফৰ দিছে, আৰু লুকিং আফটাৰ দিছে। এতিয়া কথাটো হৈছে মিনিংটো কি বুজাই আছে? He was looking into his book for the last 2 hours but couldn't find it. মানে কি বুজি পালোঁ? যে সি কিতাপখন বিচাৰি আছিলে, কিন্তু 2 ঘণ্টা ধৰি সি কিতাপ বিচাৰি আছে ঠিকই, কিন্তু সি পোৱা নাই। তো বিচাৰি থকা বস্তুৰ লগত লুকটোতো বহিবই আমাৰ ভাৰ্বত, কিন্তু সেইটোৰ লগত যিটো প্ৰিপজিশ্যন আমি ফিক্সড ইউজ কৰোঁ সেইটো কি হৈ যাব আমাৰ ফৰ, হয়নে? বিকজ লুকিং ফৰটো আমি কি বুজাওঁ? যে আমি বিচাৰি আছোঁ, কিবা এটা বস্তু আমি বিচাৰি আছোঁ। তো তেনেকুৱাকৈ আমি চাব গ'লে লুকিং ইনটুটো আমাৰ ভুলকৈ লিখা আছে, বুজি ল'ব বস্তুটো। লুকিং ইনটুটো আমাৰ কি হৈছে? ভুলকৈ লিখা আছে আমাৰ ইয়াতে, এইটো ঠিক কৰি আমাৰ লুকিং ফৰ হ'ব লাগিছিল। নেক্সট কুৱেশ্যন, our guest arrived, they are sitting in the garden. Okay, এনেকুৱা এটা সিচুৱেশ্যন দেখাই দিলে যে guest arrived, they are sitting in the garden. এতিয়া আপোনালোকে জাষ্ট টেন্সটো ল'ব লাগে, কোনটো টেন্স আপোনালোকে ইয়াতে ইউজ কৰিব। shall arrive ক'ব, নে have arrived ক'ব, নে are arriving ক'ব, নে might arrive। মনত ৰাখিব ইয়াতে আপোনালোকৰ ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আছে। য'ত ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন নাথাকে বা কিবা তেনেকুৱা চান্সেছ থাকে, তেতিয়া আমি নো ইম্প্ৰুভমেণ্ট অপশ্যন কিন্তু লৈ ল'ব পাৰোঁ। অ'কে, লৈ ল'ব পাৰোঁ আমি। মিলিছে? অ'কে, চ'
our guest arrived, they are sitting in the garden. ধৰিব কেনেকুৱাকে চাওক, এইফালে চাওক আপোনালোকৰ যেটো tense mention কৰি দিছে, এইটো tense হ'ল আপোনালোকৰ present, okay? আৰু এইফালে আমি এইটো বুজি পাই আছো যে arrive হৈছে already, মানে কি বুজি পাইছো, action to আমাৰ কি হৈ গৈছে, complete হৈছে already. তো এইটো সদায় মনত ৰাখিব, মই আপোনালোকক বেলেগ তেনেকুৱাকে টেন্সৰ থ্ৰুত এইখিনি বস্তু বুঝাই দিছিলো, বেলেগ টেন্সৰ থ্ৰুত মই আপোনালোকক এইখিনি বুঝাই দিছিলো যে যেতিয়া কিবা এটা অ্যাকশন আমাৰ কমপ্লিট হৈ যায়, সেই অ্যাকশনটো আমি ইদাৰ প্ৰেজেন্ট টাইমত বুজিব পাৰো অৰ পাষ্ট টাইমত বুজিব পাৰো বা আমি ফিউচাৰ টাইমত বুজিব পাৰো, বাট অ্যাকশন হ্যাজ টু বি কমপ্লিটেড, ওকে? তো এৰাইভড বুলি কৈছে মানে কি বুজি পাইছো, গেষ্ট আহি পালেই। তো গেষ্ট আহি পালেই যদি হয় তেতিয়া হলে আমাৰ হ্যাভ এৰাইভড হৈ যাব কাৰেক্ট আনসাৰ, আমি বেলেগ অপশন ল'ব নোৱাৰিম, আমি শ্যাল নোৱাৰিম, আমি আৰ টু নোৱাৰিম, আমি মাইট ল'ব নোৱাৰিম। বুঝাব পাৰিছো, বিকজ অ্যাকশন যেতিয়া কমপ্লিট হৈ যায় we go with perfect tense, okay? Next question, let's go out for dinner tonight, shall we? তো এইটো এটা কাইন্ড অফ লাইক আপোনালোকৰ কুৱেশ্যন টেগৰ নিচিনা প্ৰশ্ন হৈ যাব আৰু তাৰ লগতে এটা সেন্টেন্স ইমপ্ৰুভমেন্টৰো প্ৰশ্ন হৈ যাব। চাই লগ ইয়াতে কিবা ইমপ্ৰুভমেন্টৰ প্ৰয়োজন আছে নে নাই, কাৰণ আপোনালোকৰ সেন্টেন্স ষ্টাৰ্ট হৈছে লেটস গো দি, ওকে? মানে সেন্টেন্স হৈছে আপোনালোকৰ লেট দি ষ্টাৰ্টিং আৰু এইফালে আপোনালোকৰ কুৱেশ্যন টেগটো ইউজ কৰা হৈছে শ্যাল উই, আকৌ দিছে কুৱেশ্যন মাৰ্ক, ওকে? এতিয়া তাতে যদি আপোনালোকৰ কিবা ইমপ্ৰুভমেন্টৰ প্ৰয়োজন আছে তেতিয়াহলে আপোনালোকে শুড উই ল'ব পাৰে, অৰ আপোনালোকে won't উই ল'ব পাৰে, অৰ আপোনালোকে shan't উই ল'ব পাৰে। কিন্তু কথাটো হৈছে কিবা প্ৰয়োজন আছে নে নাই, ইমপ্ৰুভমেন্টৰ প্ৰয়োজন আছে নে নাই, এইটো কিন্তু আমাৰ দুটা টপিকে কভাৰ কৰি ল'ব ইয়াতে, দুটা টপিকে ইয়াতে আমাৰ কভাৰ কৰি ল'ব। কিয়? কাৰণ কুৱেশ্যন টেগতো আপোনালোকে তেনেকুৱাকে দেখা পাব এনেকুৱা ধৰণৰ ইজি প্ৰশ্নটো নিদিয়েই, ঠিক আছে? যেটো লেভেলৰ প্ৰশ্ন আহি আছে ইংলিছৰ, যেহেতু ওয়েটেজ বেছি হয় ইংলিছৰ, ইজি প্ৰশ্ন নাহে কিন্তু তাতে আমাৰ টানে থাকিব, এটা মডাৰেট লেভেল কিন্তু ইয়াতে মেইনটেইন কৰিব। তো ইয়াতে আমি যদি চাব যাওঁ, ইয়াতে আমাৰ ইমপ্ৰুভমেন্টৰ কোনো প্ৰয়োজন নাই, ধুনীয়াকে কাৰেক্ট ফৰ্মত অলৰেডি লিখা আছিলে শ্যাল উই, যেতিয়া আমি তেনেকুৱাকে লেট দি সেন্টেন্স ষ্টাৰ্ট কৰোঁ তেতিয়া আমি কুৱেশ্যন টেগ শ্যাল উই ইউজ কৰিব পাৰোঁ। কোনোবাই যদি বেলেগ অপশন লৈছে ভুল হৈছে, ঠিক আছে? মুভিং টু দ্য নেক্সট কুৱেশ্যন এভৰিৱান, the surface of the road has got severe damage during the heavy rains last week বুলি কৈছে। ইয়াতে আপোনালোকৰ যিখিনি পৰ্শন চেঞ্জ কৰিব লাগে এটো হ'ল has got severe damage, okay? আপোনালোকৰ অপশনছত দিছে has severe damage, getting severely damaged, is being damaged severely, and was severely damaged, and no correction required। এতিয়া ক'ব লাগে, ফিৰোজ অকমান ব্ৰাইটনেছ বঢ়াই দিবা, আকৌ কমি গৈছে, একো দেখা পোৱা নাই মই। The surface of the road has got severe damage during the heavy rains last week বুলি যে ক'লে, ইয়াতে এই যে পাৰ্টিকুলাৰ পৰ্শনটো লিখি দিছে তাতে আপোনালোকৰ কিবা চেঞ্জেছৰ প্ৰয়োজন আছে নে নাই, ওকে? Surface of the road has got severe damage, has got severe damage বুলি কম নেকি, বা কিবা আমি তাত ভাল কিবা এটা ক'ব পাৰিলো হয়, তো কোনটো ল'ব পাৰিলো হয়, আমি কোনটো ল'ব পাৰিলো হয়? আকৌ ইয়াতে চাওক এটা ওয়ার্ড ইন্ডিকেটৰ আছে আপোনালোকৰ, এটো হ'ল লাষ্ট উইক। তো লাষ্ট উইক মানে আপোনালোকৰ কোনটো সময় বুজাইছে, পাষ্ট টাইম। লাষ্ট উইক আপোনালোকৰ কোনটো সময় বুজাইছে, পাষ্ট টাইমটো বুজাইছে, আৰু যেতিয়া আমি পাষ্ট টাইমৰ কথা কওঁ তেতিয়া আমি পাষ্ট টেন্স ইউজ কৰোঁ, আৰু পাষ্ট টেন্স ইউজ কৰিলে আপোনালোকে বেলেগ অপশন আৰু ল'ব নোৱাৰিব এনো, হয়নে? কাৰেক্ট অপশনটো কি হৈ যাব, কাৰেক্ট অপশনটো কি হৈ যাব? ইয়েছ, কোনোবাই কৈছে বি, কোনোবাই কৈছে ডি, আচ্ছা, ওকে? বাট দেন কাৰেক্ট আনসাৰ হ'ব আমাৰ নম্বৰ ডি। ধৰিব পাৰিছে চাগে এতিয়া আপোনালোকে, কনফিডেন্টলি ক'ব পাৰিছে ডি টু। কিয় ক'ব পাৰিছো আমি কনফিডেন্টলি, কাৰণ আমাৰ ইয়াতে ওয়ার্ড ইন্ডিকেটৰ বহি আছে লাষ্টত পাষ্ট টেন্সত, তো যেহেতু পাষ্ট টেন্স অলৰেডি আছে আমি ইয়াতে পাষ্ট টেন্সত কনভাৰ্ট কৰিব পাৰিম। Next question, your defense that you found the purse lying on the floor cannot be trust বুলি কৈছে। cannot be trust বুলি আমি কম নেকি, या फिर আমি cannot be trustৰ কিবা এটা বেলেগ verb form আমি ইউজ কৰিব পাৰিলো হয়? অপশনত চাওক, cannot be trusted দিছে, can hardly be trust দিছে, can never be trust দিছে, could not be trust দিছে, no correction required দিছে। কোনটো হৈ যাব কাৰেক্ট আনসাৰ ক'ব লাগে? Your defense that you found the purse lying on the floor cannot be trust, কোনটো হৈ যাব কাৰেক্ট আনসাৰ? কোনটো হৈ যাব কাৰেক্ট আনসাৰ ক'ব লাগে? Yes everyone, cannot be trust V1 form ইউজ কৰিম নে বেলেগ ফৰ্ম আমি ইউজ কৰিব পাৰো? বেলেগ ফৰ্ম ইউজ কৰিব পাৰো নে নাই?
Yes? Trusted ma'am, very good. Correct answer হৈ যাব number A. বাকি একো চেঞ্জ কৰিবলগীয়া নাই ইয়াতে, এটু নালাগে খালি ট্ৰাষ্টৰ যেটো ফৰ্ম আছিল আমাৰ এটুক আমি চেঞ্জ কৰি ললে আমাৰ কারেক্ট আনসারটো ওলাই যাব নেক্সট কোয়েশ্চন none of the girl deserve to be selected for this award none of the girl deserve বুলি কম নেকি আমি না আমি কিবা বেলেগ এটা শব্দ ইউজ কৰিব পাৰো ইয়াতে মানে ডিজাৰ্ভৰ কোন ফৰ্মটো ইউজ কৰিব পাৰো ডিজাৰ্ভস বুলি কম নে আৰ ডিজাৰ্ভিং বুলি কম নে নান অফ দ্য গাৰ্লছ ডিজাৰ্ভস বুলি কম কি হৈ যাব এটু আৰু এটুৰ মাজত ডিফাৰেন্স এটুৱে যে ইয়াতে গাৰ্ল আছে আৰু ইয়াতে গাৰ্লছ আছে আৰু যদি ইয়াতে কিবা ইমপ্ৰুভমেন্টৰ প্ৰয়োজন নাই তেতিয়া হলে আপোনালোকে বি অপচন লব পাৰিব কি হৈ যাব কারেক্ট আনসার Yes everyone correct answer hobo number A baki eko changes or provision nasile just yate deserve or jaga deserves hobo lagisil hoy ne moving to the next question Rani will carry the bundle of clothes in a bucket to dry them out in the sun every day buli koise etia saok apnaloke tenekwa ke kisman word indicator dekha pabo logalok apnaloke khali dhoribo lage yate koise every day mane ki bujhaise amak habitual action every day amak ki bujhaise habitual action habitual action আমি কোনটো টেন্সত পঢ়ি থাকো প্ৰেজেন্ট টেন্সত পঢ়ি থাকো আৰু habitual actionত আমি প্ৰেজেন্ট কোনটো ফৰ্ম ইউজ কৰো সিম্পল ফৰ্ম ইউজ কৰো সো ইয়াতে একদম চকু মুজি আনসাৰ আপোনালোকে লব পাৰিব কারেক্ট আনসাৰ কি হৈ যাব ৰাণী দিয়া আছে টু থাৰ্ড পাৰসন সিঙ্গুলাৰ সো ইয়াতে কারেক্ট হ'ব আমাৰ carries কাৰণ will carry টু ইয়াতে আমাৰ ভুলকে লিখি দিছে হয়নে বাকি আমাৰ চাবই না লাগে কাৰণ এটা word indicator দি আমি পটককে আনসাৰটো উলাই লব পাৰিছো Next question, Melissa Sobore, very good. Next question. I had liked her since the first time I had seen her. Eta jar jibonot prem hoise, okay, jehetu her koise, mane yate lorar kothae koa hoise. Lorai ki korise? Lorai bhal paise. Konoba ejon swalik dekhisile prothom barar karone aru prothom barar dekhar loge loge ki hoi gol prem hoi gol morom hoi gol sob hoi gol. Jetuk ami eta lineot ki buli kobo paru love at first sight. Gulu love aru. Thik ase? So etia কথাটো হৈছে সেন্টেন্স আপোনালোকৰ স্টার্ট হৈছে past tense দি আৰু এটো ফর্ম দিয়া হৈছে আপোনালোকৰ past perfect tense এতিয়া এইখিনি portion আপোনালোকৰ কোনটো ফর্মত হ'ব I had liked her since the first time I had seen her তো ইয়াতে আপোনালোকে did see লব নে have seen লব নে so লব নে no improvement কোনটো হৈ যাব কারেক্ট আনসার yes everyone गुलू वाला क्वेश्चन है ये है ना गुलू वाला क्वेश्चन है ठीक है लड़कों के लिए है ये क्वेश्चन আজি मैम एकदम स्पेसिफिकली কৈ দি আছে কোনটো সোয়ালিৰ কাৰণে কোনটো লৰাৰ কাৰণে সবে আৰু আজি দিনটো হ্যাপি থাকিব ঠিক আছে ইকুয়ালিটি মেইনটেইন কৰি আছো ওকে সো এনেকুৱা যদি হৈছে জীৱনত তেতিয়া হলে এটা কারেক্ট টেন্স ইউজ কৰিব লাগিব যদি ইংলিশত কব বিচাৰিছে আপোনালোকে কারেক্ট ফৰ্মত ইউজ কৰিলে হৈ যাব আমাৰ আনসাৰটো সি I saw her I saw her হৈ যাব correct answer okay I had liked her since the first time I saw her love at first sight guys okay next question being injured comma one of the migratory birds have not flown south বুলি কৈছে okay so আপোনালোকক already ইয়াতে inverted commas ৰ ভিতৰত দি দিছে কোনটো portion আপোনালোকৰ improve কৰিব লাগে যদি প্ৰয়োজন আছে কৰক নহলে বাদ দিয়ক এতিয়া অপচনত দিছে have not flown have not flew does not flew has not flown কি ভুল আছে ভাই কি ভুল আছে ইয়াতে চাই লওক আচ্ছা ইয়াতে চাওক ইয়াতে কৈছে one of the migratory birds okay চাওকচোন মই হিন্টটো বহুতখিনি দিয়ে দিও পঢ়াৰ লগে লগে আনসারটো দিব কারেক্ট আনসার কি হৈ যাব কি হৈ যাব ওকে কারেক্ট আনসারটো কক কি হ'ব মেমে বহুত জলদি কৰাই আছে নেকি কি কৰিম কক আৰু কোৱেশ্চনস ইমান আছে উপায় নাই কৰিব লাগিব
Yes. Being injured, comma, one of the migratory birds has not flown south. D. Next question. It has been too dangerous for too many people. Okay. Too dangerous for too many people. এইখিনি portion আপোনালোকৰ change কৰিব নালাগে বাৰু, but then আপোনালোকক এটা already specific portion দি দিছে, এইখিনি portionত কিবা আপোনালোকৰ change কৰিব লগা আছে নেকি এবাৰ চাই লওক। Optionsত দিছে to be, become, be and no improvement. Correct answer to ক'ব। Correct answer to ক'ব, কি হৈ যাব correct answer? অকমান পানী খাই দিও নেকি মেমে? চলো অকমান পানী খাই দিছো। It has been too dangerous for too many people. মানে এনেকুৱা আমি এটা কিবা ধৰিব পাৰিছো আৰু যে এনেকুৱা কিবা এটা জাগা বা পৰিস্থিতি বা কিবা এটা বস্তুৰ কথা কোৱা হৈছে, এটো বহুত মানুহৰ কাৰণে ডেঞ্জাৰাস বুলি কোৱা হৈছে। সো ইট উইল বি বিকাম, ৰাইট? এটো হৈছে, জাগাটো হৈছে তেনেকুৱাকে, হয়নে? তো হৈছে যদি তো বিকামে হ'ব, বিংটো নহয়, হয়নে? কাৰেক্ট আনসাৰ বিকাম দিছে না আপোনালোকে, ইট হেজ বিকাম টু ডেঞ্জাৰাস, বিকামে হ'ব। কাৰেক্ট আনসাৰ হৈ যাব বি। মিলিছে? নেক্সট কুৱেশ্যন। Several good books have been written by an Pakhiwala. এটো তো মই বিচাৰো আপোনালোকে নিজে কৰক ভাই, বহুত ইজি কুৱেশ্যন হয়, হোমৱৰ্ক দি আছো। Pakhiwala. Next. The famous engineers are working on this project right since the day they arrived here. Answer to দিব, অকমান দীঘল হয় প্ৰশ্নটো। Answer to দিব। Okay. The famous engineers are working on this project right since the day they arrived here. কথাটো ইয়াতে বুজিব হা ধুনিয়াকে। প্ৰথম কথাটো কৈছে যেতিয়াৰ পৰা ইয়াতে আহিছে তেতিয়াৰ পৰা ফেমাস ইঞ্জিনিয়াৰ্স বুৰে কি কৰিছে, প্ৰজেক্টত কাম কৰিছে বুলি বুঝাইছে, হয় না নাই? তো ইয়াতে এই যে are working লিখা আছে হেতু কি ঠিক আছে নেকি? যদি ঠিক আছে আপোনালোকে এটো অপচন ল'ব পাৰে। আৰু যদি ঠিক নাই তেতিয়া হলে আপোনালোকে এই কেটা অপচনৰ পৰা যে কোনো এটা অপচন ল'ব পাৰে, যেনেকুৱাকে had been বা have been বা would be বা will have। তো কোনটো লাগিছে আপোনালোকৰ কাৰেক্ট হ'ব বুলি? কোনটো লাগিছে কাৰেক্ট হ'ব বুলি? কোনটো লাগিছে? yes। সো ইয়াতে যেতিয়াৰ পৰা আহিছে তেতিয়াৰ পৰা কামত লাগিছে বুলি বুজি পাইছো। The famous engineers have been working on this project right since the day they arrived here. Yes, correct answer B হৈ যাব। Next. The season being very favorable, comma, he seems to have been enjoyed the vacation. Be enjoyed, have been enjoy আৰু দিছে have been enjoyed। ইয়াতে কিবা ভুল দেখা পাইছে নেকি আপোনালোকে? চাওকচোন কিবা ভুল দেখা পাইছে নেকি চাওকচোন। The season being very favorable বুলি কৈছে এইখিনি portion, ঠিক আছে? আৰু এইটো portionত কমাৰ পিছত কি লিখা আছে? He seems to have been enjoyed the vacation. Answer to দিব। Answer to দিব। Yes? Have been enjoyed না লাগিছিল নেকি? ইয়াতে আমি normal দেখুন present perfect tense use কৰিব পাৰিলু হয়। He seems to have enjoyed, হয় না? Have enjoyed হ'ব লাগিছিল, be না কৰ পৰা আহিল? B হ'ব correct answer। কি দিছে আপোনালোকে answer? B হ'ব। যোনে B টো লৈছে absolutely correct। আৰু বেলেগ তো tense use কৰিব লগা নাই, কোনো word indicator নাই তেনেকুৱাকে, seems to খালি আছে। সো ইয়াতে correct answer হৈ যাব B। মিলিছে? Next question. Padma could convince anyone with her talks as she had the gift of the gabbing. Gift of the gabbing, এটো এটা kind of idiom হয়, ঠিক আছে? তো gift of the gabbing বুলি কোৱা হয় নে gifting of the gabbing বুলি কোৱা হয় নে gift of the gab বুলি কোৱা হয় নে gifting of the gab বুলি কোৱা হয় নে gift of the gab বুলি কোৱা হয়? এটো এটা কিন্তু particular phrase or নিচিনা idiom or নিচিনা use কৰা হয়। এটা just আপোনালোকৰ ক'ব লাগে কোনটো হ'ব correct answer ইয়াতে। Padma could convince anyone with her talks as she had the dash, okay?
মানে কিছুমান মানুহ থাকে চাব যেটো মানুহে মানে নিজৰ কথা দি যে কোনো মানুহক কনভিন্স কৰি ল'ব পাৰে এটো এটা কাইন্ড অফ এ স্কিল হয় আৰু এই স্কিলটো সবৰ তাত নাথাকে তো সেই পাৰ্টিকুলাৰ বস্তুটো আপোনালোকে যদি এটা ইডিএম দি বুজাব যায় তেতিয়া হলে সেই ইডিএমটো আপোনালোকৰ ফিক্সড হ'ব আৰু সেই ফিক্সড ইডিএমটো হ'ব গিফট অফ দ্য গ্যাব ভেৰি গুড বি হৈ যাব কাৰেক্ট আনসাৰ গিফট অফ দ্য গ্যাবিং বুলি কোৱা নহয় বা বাকি যিবোৰ দিয়া আছে এইকেইটা নহয় আমাৰ সিম্পল হ'ব গিফট অফ দ্য গ্যাব ওকে নেক্সট কুৱেশ্যন Seema had the presence of mind to get out of the way as the bus sped out of control past her. So, yate, he je presence of mind to likhi dise, he presence of mind dot kiba problem ase niki. Present of mind dia, present mind dia, presence in mind dia ase and present. Eto eta question koribo niki ghorot. Eto eta question koribo niki ghorot. এটো এটা কোৱেশ্চন কৰিব কমান টান কোৱেশ্চন হয় বাৰু মই দি আছো চেষ্টা কৰিব পাৰে না নাই যদি বাই চান্স বলে নোৱাৰিছে তেতিয়া হলে কোড কব লাগে খুদিব লাগে আপোনালোকে মোক টেলিগ্ৰামত টেক্সট কৰিব পাৰিব টেলিগ্ৰামৰ মই অলৰেডি আপোনালোকক স্ক্যানাৰ দিছো বা আপোনালোকে মোক ইনষ্টাতো টেক্সট কৰিব পাৰিব ঠিক আছে যত আপোনালোকে কমফৰ্টেবল হয় বাস জাস্ট আনসাৰ খিনি কৰি থাকিব লাগে ঠিক আছে নেক্সট কোৱেশ্চন হি আস্কড মি whether I will help him তো এইখিনি পোরশনত কিবা আপোনালোকৰ ভুল আছে নেকি যদি আছে তেতিয়া হলে I could হৈ যাব নে I would হৈ যাব নে I shall হৈ যাব নে no improvement কোনটো হৈ যাব কারেক্ট আনসার কব লাগে কোনটো হৈ যাব কারেক্ট আনসার কব লাগে yes ইয়াতে কিবা প্রবলেম আছে যদি প্রবলেম থাকে তেতিয়া হলে আমি চেঞ্জ কৰিব পাৰো আৰু যদি প্রবলেম নাই then we will not change but he asked me whether I will help him প্ৰথম কথা হৈছে চাওক ইয়াতে asked লিখা আছে ওকে তো asked মানে past tense বুঝাইছে তো যদি past tense আছে তাতে হলে will to কি কৰি আছে ইয়াতে will to কি কৰি আছে will আমি ইউজ কৰিব পাৰিম জানো past tense ত আমি will ইউজ নকৰো এতিয়া জাস্ট নাও মই বুঝাই দিছো এইখিনি বস্তু হয় না সো correct answer to কি হৈ যাব whether I would yes whether I would will be the correct answer milisa next question Pawan was hurried to reach the meeting when he slipped and fell down etia options আপোনালোকক কি দিছে চাওক was being hurried is hurried and no improvement এতিয়া এই যে was hurried লিখা আছে এইটো জাগাত আপোনালোকে কোনটো ফর্ম ইউজ কৰিব পাৰে আৰু ভাল বেটাৰ কোন সাউন্ডটো বন্ধ কৰি দিয়াছোন সাউন্ড So, the correct answer will be what? Was being hurried will be the correct answer. Was hurrying ho hobo parile hoy. Next question. Question keta nuhua hoi jay dekhon. Our country is increased in population. Is increased boli likha ase. Yate আপোনালোকৰ কিবা changes or provision ase neki. Has increased, is increasing, has been increased and no improvement. Kuntu hoi jabo correct answer. Kuntu hoi jabo correct answer. Yes. Kuntu hoi jabo correct answer. Our country is increased in population বুলি কৈছে. তো ইয়াতে আপোনালোকে has increased বুলি কব নে is increasing বুলি কব নে has been increased বুলি কব নে no improvement. কি হই যাব correct answer? C বুলি কৈছে. কোনোবা A? 1 minute. Hello?
Okay, so population বস্তুটো কি ইনক্ৰিজ হৈ থাকে নে এইখিনি জাস্ট ইনক্ৰিজ হোৱাৰ কথা আছিলে কোনটো হ'ব ইনক্ৰিজ হৈ থাকে নে এইখিনি ইনক্ৰিজ হোৱাৰ কথা আছিলে is increasing our country is increasing in population next question he did many mischief ইয়াতে আপোনালোকে made many a mischief হৈ যাব correct answer নে made much mischief হৈ যাব correct answer নে committed many mischief হৈ যাব correct answer নে no improvement কোনটো হৈ যাব correct answer yes he did many mischief কি ভুল হৈছে he did many mischief কি ভুল হৈছে he did many mischief की भूल हुई से हमेशा यही होता है मेरे साथ क्लास में आती हूँ डिलीवरी बॉय का कॉल आता है ओटीपी चाहिए उसको ओटीपी चाहिए कुछ दिन मतलब क्या करूँ पता नहीं ये इसी टाइम में उन लोगों को डिलीवरी देना होता है क्या चीज़ है भी कैंसिल करना पड़ा वो ऊपर से ओटीपी भी देना पड़ा এইটো টাইমতে কল কৰিব সদায় এনেকুৱা কৰে he did many mischief made many a mischief made much mischief committed many mischief আৰু কি দিছে no improvement correct answer কি হ'ব জিলিকি আসলে দেখুন আনসারটো বি হৈ যাব correct answer যোনে যোনে বি লৈছে absolutely correct কোনোবাই কিবা বেলেগ লৈছে নেকি আজিকালি চকুটোও বেয়া হৈছে মেমৰ দূৰৰ পৰা বস্তু দেখাই নাপাও next the main point of his speech was well understood এতিয়া ইয়াতে that he spoke হৈ যাব নে in the speech of his হৈ যাব মানে ইয়াতে কিবা ইমপ্ৰুভমেন্টৰ প্ৰয়োজন আছে নেকি এটো সেন্টেন্সত চাই লকচোন কিবা ইমপ্ৰুভমেন্টৰ প্ৰয়োজন আছে নেকি আপোনালোকক কিছুমান অপচন জি দিছে ইয়াতে হেতু অপচনৰ পৰা কোনটো অপচন আপোনালোকে কাৰেক্ট বুলি কনসিডাৰ কৰিব পাৰে yes কাৰেক্ট বুলি কোনটো কনসিডাৰ কৰিব পাৰে অপচন সদায় এটো টাইমতে ফোন কৰিব এটো টাইমতে ডেলিভাৰি দিব লাগে খঙতে মানে মোৰ কি কৰো মই নাজানো लिटरली हमेशा मेरे साथ यही होता है এইটো টাইমতে কল কৰি কৈ থাকিব ওটিপি দিয়ক বাইদো ওটিপি দিয়ক ওকে the main point of his speech was well understood ইয়াতে তো একো মই দেখা নাই চেঞ্জ কৰিব লগিয়া কিবা আছে সো এটো কাৰণে ইয়াতে আমি নো ইমপ্ৰুভমেন্ট অপশন টু লব পাৰিও जबरदस्ती चेंज नहीं करना है भाई दे दिया बोल के जो लेना ही ऐसा तो कोई सीन नहीं है ना दिसे বুলি যে আমি লবই লাগিব এনেকুৱা কথা নেকি প্ৰয়োজন নাই যদি আমি চেঞ্জ নকৰো নেক্সট I am used to hard work এতিয়া জীবৰ মানুহে জীৱনত বহুত কষ্ট কৰি ভাল পায় জুনে সদায় কষ্ট কৰি থাকে এনেকুৱা মানুহে এটো সেন্টেন্স কব পাৰিব আৰু একদম বেলেগ লেভেলত কব যে I am used to hard work ওকে তো হেতু সেন্টেন্সত কিবা ভুল পাইছে নেকি আপোনালোকে গ্ৰামেটিক্যালি এৰৰ আছে নেকি কিবা এটা সাউক ইয়াতে আছে নে নাই হার্ড ওয়ার্কিং দিছে অপশনস ওয়ার্কিং হার্ড দিছে ওয়ার্ক হার্ডলি দিছে গুটেকেটা অপশন এবাৰ লাগিলে ট্রাই কৰি চাই লব তাৰ পিছতো যদি লাগিছে যে ইয়াতে আমি একো চেঞ্জ কৰিব লগা নাই তেতিয়া হলে লাগিলে নো ইমপ্ৰুভমেন্ট লব কাৰণ আপোনালোকে তো নিজক বিশ্বাস নকৰে আপোনালোকে নিজৰ কনফিডেন্স বুলি কনসিডাৰই নকৰে হয় না নাই মনৰ পৰা কিবা এটা কয় মাথায় কিবা এটা কয় ঠিক আছে লাষ্টত গৈ সব খিচুড়ি বনাই দিয়া হে ওকে সো কনফিডেন্স হেতু কাৰণেই প্ৰয়োজন আমাৰ হয় না নাই সো ইয়াতে কিবা আছে চেঞ্জ কৰিব লগিয়া আছে নে নাই ऐसा गुगली खा रहे हो जैसे मतलब जिंदगी में এনেকুৱা প্ৰশ্ন মানে মেমে কি প্ৰশ্ন দিলে আৰু হয় না I am used to hard work এনেকুৱাকে যেতিয়া আমি কও কিবা লেভেল লগাই বা লেভেল দেখায় কোনোবা এজন ব্ৰো কোড মানক গৈ কম ব্ৰো জানা না একদম মই বেলেগ ধৰণত হাৰ্ড ওয়াৰ্ক কৰি আছো and I am used to it মোৰ ফৰকি নপৰে গাতি না লাগে মোৰ এনেকুৱা আৰু তো ইয়াতে মইতো দেখা নাই বাৰু কিবা চেঞ্জেস আছে বুলি তো মই নো ইমপ্ৰুভমেন্ট লম আপোনালোকে জি লব বিচাৰে লব পাৰে ঠিক আছে ওকে চলো নেক্সট কোৱেশ্চন মেমে অকমান জুমুনি কৰি আছে কাৰণ বহুত ঘন্টাৰ ক্লাস হয় না নহলে তো মেম বৰে হৈ যাব নেক্সট কোৱেশ্চন he does not hesitate to do whatever his brother does তাতে কিবা ভুল আছে নে নাই চাই লওক যদি ভুল নাই তেতিয়া হলে নো ইমপ্ৰুভমেন্ট লব পাৰিব আৰু যদি ভুল আছে তেতিয়া হলে will do would do shall do আৰু এটো কোড বহাব ইয়াতে বহাব এতিয়া চাও he does not hesitate to do whatever his brother does তো তাতে he doesত আপোনালোকে কিবা প্ৰবলেম পাইছে নেকি he does section টোত কিবা প্ৰবলেম পাইছে নেকি আপোনালোকে yes answer to দিব does section যেটো আছে তাতে কিবা প্ৰবলেম পাইছে নেকি মন আৰু ব্ৰেইনৰ মাজত মিল নাই মোৰ
সেইকাৰণে সব ভুল হৈ যায় ওকে প্ৰীতিয়ে কি কথা কৈ আছে বাকি কোনোবাই কৈছে কিবা আচ্ছা চলো মইতো ভুল দেখা নাই মই ভুল যেহেতু মই দেখা নাই মই বেলেগ অপচন নলো মই ৰিস্ক নলো মই যাম নো ইমপ্ৰুভমেন্ট অপচনৰ লগত আপোনালোকে যদি ভুল দেখা পাইছে ল'ব পাৰে বেলেগ অপচনছবোৰ তো মোৰ কাৰণে according to me correct answer will be no improvement ঠিক আছে moving to the next question on seeing the lion she felt too much afraid আচ্ছা এতিয়া ধৰি লওক মই ক্লাস কৰি আছো ওকে এতিয়া ক্লাস কৰাৰ মাজতে যদি এটা লায়ন হুমাই আহে তেতিয়াহলে আপোনালোকে তো ভয় খাবই খাব হয় না নাই তো সেইখিনি বস্তু যদি আপোনালোকে অকমান ৰিলেট কৰি চাব পাৰে কাৰেক্ট এটা ফৰ্ম কি ল'ব পাৰিব ইয়াতে অপচনছত দিছে very much তাৰপিছত দিছে excessively তাৰপিছত দিছে much তাৰপিছত দিছে no improvement এতিয়া ক'ব পাৰিবনে কোনটো অপচন কাৰেক্ট হ'ব on seeing the lion she felt too much afraid কি হৈ যাব কাৰেক্ট আনসারটো কি হৈ যাব yes very much Preeti goes very much afraid yes correct answer to hoi jabo apnalokor a that is on seeing the lion she felt very much afraid next question the cloud of misfortunes appears to have blown out the blown out or jagat apnaloke tenekwa ke ki preposition use koribo pare aru etu question dise apnalokok have dise over dise up dise and no improvement eti apnaloke just kobo lage kuntu hoi jabo correct answer kuntu hoi jabo correct answer কোনটো হৈ যাব কারেক্ট আনসার যদি মিলিছে ভেরি গুড যদি মিলা নাই চেষ্টা কৰি থাকক হার না মানিব নেক্সট কোয়েশ্চন অন দ্য স্ক্রিন কি দিয়া আছে দ্য ক্লাউড অফ মিসফরচুনস অ্যাপিয়ার্স টু হ্যাভ ব্লোন আউট হবো দে ব্লোন কৈ দিও নেকি আনসার আউট হবো নে কি হবো আউট বুলি লাগিছে জানো চাই লকচোন নে কিবা বেলেগ বেটার অপশন আছিলে ইমপ্ৰুভ কৰা মানে কি আমি আৰু বেটার ফর্মত লিখিব পাৰো ঠিক আছে বেটার গ্রামাটিক্যাল ফর্মত লিখিব পাৰো যদি আমি তেনেকুৱাকৈ যদি আমি চাব যাও আউট টু কেনেকুৱাকৈ আমি ইউজ কৰিম ইয়াতে আউট টু না লাগে ইয়াতে হ'ব লাগিছিল ওভাৰ ব্লোন ওভাৰ সামথিং হয় নে সো কারেক্ট আনসারটো হ'ব ওভাৰ যোনে ওভাৰ লৈছে অ্যাবসলিউটলি কারেক্ট মিলিছে নেক্সট কোয়েশ্চন would you find me absent comma please don't forget to leave a message behind okay তো ইয়াতে as দিছে should দিছে unless দিছে and no improvement তো গুটে সেন্টেন্স টু পঢ়াৰ পিছতে বুজি পাইছো ইয়াতে এইটো পৰ্শনতে কিবা ভুল আছে নেকি আপোনালোকক হেতু ইমপ্ৰুভ কৰিব দিছে তো তাতে আপোনালোকে কিবা ভুল পাইছে নেকি চাই লওক এবাৰ blown over হ'ব yes blown over এতিয়া ইয়াতে ক'ব লাগে আপোনালোকৰ ইয়াতে কিবা ভুল আছে নে নাই ইয়াতে would you find me absent বুলি ক'লে তেনেকুৱা লাগা নাই নেকি যে যদি পোৱা নহয় যদি পোৱাতে উড টু কোৰ পৰা আহিব উডৰ মিনিংটো কেনেকুৱাকে হ'ব উডৰ মিনিংটো ইয়াতে বহিছে নেকি মিনিংটোৰ লগত বহিছে নেকি would you find me absent please don't forget to leave a message behind মোক যদি তুমি absent পোৱা তেতিয়াহলে এটা মেসেজ দিব পাহৰি না যাবা বুলি ক'লে এটি এইখিনি কথা as you find me absent বুলি ক'লেটো নহব should হ'ব পাৰে unlessৰ কথাটো হোৱা নাই unless মানে যদি নহয় তেতিয়াহলে এনেকুৱা সিচুৱেচনত ইউজ কৰিছো কারেক্ট আনসার হ'ব বি should you find me absent please don't forget to leave a message behind next question more formal yeah next question all of us must try to consciously stop worrying about it to এইখিনি পৰ্শনত আপোনালোকৰ কিবা problem আছে নেকি এটো ক'ব লাগিব কাৰণ আপোনালোকৰ এইখিনি পৰ্শনতি অপচনস বিলাক দিছে প্ৰথমটোত কৈছে to stop consciously worrying তাৰ পিছত কৈছে conscious to stop worry next কৈছে and consciously stop worries and last of this say no correction required এতিয়া ক'ব লাগে কোনটো হৈ যাব correct answer এতিয়া ক'ব লাগে কোনটো হৈ যাব correct answer yes unless নহব কোনটো হৈ যাব correct answer yes everyone no improvement যদি সক no improvement question sentence improvement ৰ এটো এটা কথা আছে মনত ৰাখিব যে ইমপ্ৰুভমেন্টৰ প্ৰয়োজন থাকিলেই আমি ইমপ্ৰুভমেন্ট কৰিব পাৰো যদি প্ৰয়োজন নাই তেতিয়া হলে আমি ইমপ্ৰুভ নকৰো ঠিক আছে সো কিছুমান ক্ষেত্ৰত আপোনালোকে এইবোৰ বস্তু চাব লাগিব আৰু যদি নাই তেতিয়া হলে আমি জবৰদস্তি কৰিব না যাও
okay জবৰদস্তি কৰিব কিন্তু আমি না যাও all of us must try to consciously stop worrying about it কি ভুল পাইছে ইয়াতে আপোনালোকে কি ভুল পাইছে কি আনসার দিছে আছে জানো ইয়াতে ভুল আছে ভুল are you guys sure about it মই তো ইয়াতে একো ভুল দেখা নাই সো ইয়াতে মই লম no correction required okay বাকি বহুতে বেলেগ আনসার দিছে বাৰু এবাৰ মিলাই চাবচোন consciously stop worrying about it আপুনি consciously যেতিয়া stop কৰিব তেতিয়া আপুনি ভাবি চিন্তি carefully stop কৰিব পাৰিব হয় না নাই মিনিংৰ লগতো তো কথা আছে মোৰ মতে এটো ঠিক আছে ৰে মোৰ মতে এটো ঠিকই লাগিছে it is acceptable kind of a situation কাৰণ মোৰ ইয়াতে একো grammatical error দেখা নাই মই ঠিকই আছে মোৰ মতে ঠিকই আছে no correction required d হবো next question he generally reaches home by this time but the road may have blocked okay so এইখিনি portionত আপোনালোকৰ কিবা problem আছে নে নাই হেতু কব লাগে optionsত আপোনালোকক তিনিটা দিয়া হৈছে optionsত আপোনালোকক তিনিটা দিয়া হৈছে আৰু সেই তিনিটা optionsত কি দিছে চাওক the roads might blocked next they say the roads may be blocked next they say maybe the roads have blocks এটা মিনিংৰ লগত কথা আছে যেহেতু আমাৰ তেনেকুৱাকে মিলাই লব লাগিব আগতে চাওক মিলিব মানে কিবা ধৰিব লাগে নে নাই ইমপ্ৰুভ কৰিব লাগে নে নাই যদি নাই তেতিয়া হলে প্ৰয়োজন নাই আৰু যদি আছে তেতিয়া হলে লম লাষ্টত দিছে no correction required এতিয়া কব পাৰিবনে কোনটো হ'ব correct answer he generally reaches home by this time but the roads might block এটো নহব he generally reaches home by this time but the road may be blocked কি লাগিছে আপোনালোকৰ correct answer may be blocked নে may have blocked কোনটো লাগিব may be blocked লাগিছে মুৰ লাগিছে তেনেকুৱা may be blocked হ'ব কাৰণ may have blocked কেনেকুৱা হ'ব পাৰে may be blocked হ'ব পাৰে correct answer may লগত b টো বহিব ন correct answer মোৰ number b লাগিছে জুনে b টো দিছে absolutely correct okay moving to the next question I was so thrilling by his enchanting actions that I forgot to thank him এটা এইখিনি portionত আপোনালোকৰ কিবা changesৰ প্ৰয়োজন আছে নে নাই হেতুৰ ওপৰত ডিপেন্ড কৰিব আপোনালোকে এই তিনিটা অপচনৰ পৰা কিবা লব নে নাই প্ৰথমটোত কৈছে was so thrilling at preposition দিছে আপোনালোকক at তাৰ পিছত দিছে had so thrilled by তাৰ পিছত দিছে was so thrilled by and lastত দিছে no correction required এতিয়া just আপোনাৰ এইখিনি ক'ব লাগে যে ইয়াতে কিবা changesৰ প্ৰয়োজন আছে নে নাই changesৰ প্ৰয়োজন আছে নে নাই কোনটো হৈ যাব correct answer thrilling কেনেকুৱা কি লিখি দিলে thrilling টোৱে তো মোৰ ভুল লাগিছে thrilling টো তো হ'ব না লাগিছে বাকি তো সবই ঠিক আছে more or less ইয়াতে thrilled হ'ব লাগিছে তাৰ action টো চাই thrilled হৈছো হয় না সো তাৰ action টো চাই যদি thrilled হৈছো তেতিয়া হলে বাকি আপোনালোকৰ টেন্স চেঞ্জ কৰিব না লাগে টেন্স চেঞ্জ কৰিব না লাগে verb চেঞ্জ কৰিব না লাগে আপোনালোকৰ ধুনিয়াকে was ঠিক আছে so ঠিক আছে preposition by ঠিক আছে just thrilling to change কৰি দিয়ক thrilling change কৰি thrilled লগাও কেনেকুৱা চাওক আছে নে নাই অপচন আছে এটো আছে number c was so thrilled by number a to নলব আকো ঠিক আছে number c হৈ যাব আপোনালোকৰ correct answer জুনে c to লৈছে absolutely correct next question the visitors admired my paintings but they seem to have disliking my sculptures okay action wise আপোনালোকে বস্তুবোৰ চাব এটা রুল শিকাইছো বুলি সবতে যে এটা রুলে হ'ব তেনেকুৱা নহয় কিছুমান আমাৰ থাকে তেনেকুৱাকে কোৱেশ্চনস যেটো কোৱেশ্চনসে আমি পঢ়াৰ পিছতে আমি এনেকুৱা ভাবু যে এটো রুল ইয়াতে ইউজ হ'ব পাৰে নেকি সবতে যে হ'ব তেনেকুৱাটো নহয় ম্যাক্সিমামত হয় বাৰু বাট সবতে কিন্তু নহয় এটো মনত ৰাখিব মই দেখা পাইছো কোড ভুল কৰিছে আপোনালোকে ঠিক আছে
Okay, the visitors admired my paintings, but they seem to have disliking my sculptures. So visitors keta amar paintings, more paintings bhal paise, kintu sculptures keta bhal poa nai, dislike korise. Okay, so আপোনালোকৰ portion দিছে এইখিনি portionত আপোনালোকৰ কিবা ইমপ্ৰুভমেন্টৰ প্ৰয়োজন আছে নে নাই হেতু ক'ব লাগে obviously আছে কাৰণ ইয়াতে admired দিছে past tenseত বহি আছে তো আমি seem ইউজ কৰিব নোৱাৰো সো ইয়াতে seem to have disliked হ'ব নে seem to be disliked হ'ব নে seemed disliking হ'ব নে no correction required হ'ব কোনটো হৈ যাব correct answer হেতু ক'ব লাগে yes everyone কোনটো হৈ যাব correct answer হেতু ক'ব লাগিব the visitors admired my paintings but they seem to have disliking my sculptures disliking to nahi hoga bilkul bhi nahi hoga so yate according to me jetu correct answer lagise etu hobo seemed have to ami thui dim aru jenekwa ase tenekwa ki thom khalo efale ami seemed logam aru efale ami disliked logam so yate seem to have disliked but they seem to have disliked my sculptures will be the correct answer number A. According to me, number A will be the correct answer. Next question. It is fortunate that he has been behaving well. So, yate eto portionot apnalokor kiba problem ase ne nai, improvement or kiba provision ase ne nai, hetu sai apnalokor answer to kobo lage. Has to be behaved hobo, ne has to behave hobo, ne would have behaved hobo, ne no correction required. Kunto hoy jabo correct answer. It is fortunate that he has been behaving well. Kuntu hoy jabo correct answer. Yes, everyone. Has to be behaved, has to behave, would have behaved, and no correction required. Yes. Ki hoy jabo? Yate ami past tense use koribo nuarim karon amar prothom part of the sentence likha ase present ot. Aru jehetu present ot ami dekha paisu prothom part to likha ase already. So, so amar beleg eko changes or provision nai buli ami dhoribo paru karon yate has been this a dunia ke present ase bohi ase dunia ke behaving dia ase present perfect continuous or dia hoise so hetu karone ami yate correct answer to ki buli dhorim no correction required to hoi jabo correct answer that is kono improvement or yate amar provision nai hoise milise ne nai And with this, our sentence improvement or prosno part yate hek hol. Eti ami next part ot goi aso. Eti ami next at a beleg topic korim etia. Just taking 1 minute ka break and then we will start. Okay. 1-2 minute का break लेके start करेंगे. क्या शुरू करना है? Options दियो मैं. Okay, चलो. Topic choose करना है आप लोगों को. Fill in the blanks normal वाला करना है या फिर आप लोगों को synonyms करना है? Yes, everyone. Rise की कय? अपना लोग के vocab करिबो बिचारिसे ने grammar करिबो बिचारिसे? vocab करिबो बिचारिसे ने grammar करिबो बिचारिसे? Just एखिनि कबो एबार janabo and then we can start our next section. क्लास कब खत्म होगा मैम गुड क्वेश्चन अभिजीत कब खत्म होगा वो मुझे भी नहीं पता बट देन আমি সব টপিক কভার করিম আজি আৰু কালি মিলাই আজিৰ ক্লাছটোৱে কিন্তু আমাৰ ফাইনাল ক্লাছ চলি আছে আমি অলৰেডি স্টাৰ্ট কৰিছো আৰু আজি যে কেটা টপিকস আমি কৰি আছো কালি হে কেটা টপিকস আমি ৰিপিট নকৰো আনটিল এণ্ড আনলেছ আপোনালোকৰ ফালৰ পৰা যদি ৰিকুৱেষ্ট থাকে ঠিক আছে ৰিপিট নকৰাৰ মানে চান্সেস টু ভেৰি হাই কাৰণ আমি বহুত টপিকস আজি যে কেটা কৰিছো একেটা কালি কৰিলে নহব আৰু টপিকস আছে যে কেটা আমাৰ কালি কভাৰ কৰিব লাগিব So, মই just আপোনালোকক এইখিনি দিছো চয়েস যে গ্রামার এতিয়া কৰিব বিচাৰিছে নে vocab কৰিব বিচাৰিছে কাৰণ আমি স্টার্ট কৰিছিলো vocab দি তাৰ পিছত আমি গ্রামার কৰিলো এতিয়া আমি vocab কৰিম নেকি আকৌ সেইখিনি কথা আৰু ক্লাস কেতিয়া হে হ'ব মই নিজেও নাজানো মেমে চকলেট খালে মেমে চকলেট খোৱা নাই খাই আছো
ক্লাছ 2 চাই থাকক আৰু বেলেগ বেলেগ কাম কৰি থাকি চাই থাকক মেমে আৰু নন ষ্টপ মেৰাথন লৈ আছে যদি মেমে যদি পাৰিছে আপোনালোকেও পাৰিব চকলেট ইটিং চকলেট হৈ গয়া বাৰু হৈছে বলক আমি অকমান ভোকেবুলাৰি ফালে যাম Are you guys ready for the synonym section? Synonym section? Repeat নকৰো repeat কৰাৰ মোৰো ইচ্ছা নাই ঢেৰ টপিকস আছে দেখোন 3টা বাজিব নেকি ম্যাম ক'ত আছা মেৰাথন হয় ভাই 3টা তো ক্ৰসে কৰিব আজি কেটা বাজিব ঠিক নাই ठहर करो थोड़ा सब्र रखो खाना वाना खा लो आप लोग मैं तो याते ही आसू देखा पाबो और जी खाई থাকিম याते खाई থাকিম ओके चलो सिनोनिम स्टार्ट करू ने रेडी আছে সব অকমান পানী খাই দিও আমি সিনোনিমস কৰো সিনোনিমসৰ বহুত ডাঙৰ এটা সেকশন আমাৰ ইনক্লুডেড আছে যে সো সিনোনিমস আমাৰ ধুনিয়াকে কৰিবই লাগিব অপশন নাই ভোকেবত আমি যদি এটা মাৰ্ক যদি আমি যদি কালি ইংলিশ সৰি 1 তাৰিখ যদি আমাৰ ইংলিশ বেয়া হয় তেতিয়া হলে সাবো খালি দেই বিয়া হলে কিন্তু উৎপাত আৰু মিডলিনে যেটো চকলেটৰ নাম কৈছে এটো চকলেট মই আজিলৈকে কেতিয়াও খাই পোৱা নাই মই জাস্ট চাই থাকো মানুহৰ ভিডিওস কেটা যেতিয়া চকলেট খাই থাকে আৰু দি থাকে নতেনিয়া মই নিজে খাই পোৱা নাই কেতিয়াও চলো স্টার্ট करते हैं হৈ গল আমাৰ ৰেষ্ট অকমান प्रथम प्रश्न synonym of this word richer okay so hetu শব্দৰ আপোনালোকে যদি synonym to লব যায় তেতিয়া হলে poor বুলি কব foolish বুলি কব insane বুলি কব নে strained বুলি কব okay মই বিচাৰিছো যাতে আপোনালোকে নিজে আনসাৰস বোৰ দিয়ক okay নিজে আনসাৰস বোৰ দিয়ক যাতে hey answers বোৰ আপোনালোকে নিজে সলভ কৰিব পাৰে এটা কনফিডেন্স বিল্ড আপ হ'ব এক্সামৰ আগত আৰু বহুতখিনি আপোনালোকে নিজে কৰিব আজি সিনোনিমস কৰি আছো কালি এন্টোনিমস কৰিম দুটা একেলগে আনা নাই কাৰণ খেলিমেলি হৈ যায় আপোনালোকৰ বহুতখিনি সো এইটো কাৰণে সেগ্ৰিগেট কৰা হৈছে টপিকস ওকে ৰাচেট শব্দটোৰ আপোনালোকে যদি সিনোনিম লব যায় কোনটো শব্দ লব poor foolish insane strained this is a synonym section মই দেখাইছো It's a synonym guys. It's a synonym. Synonym section হয় synonym to কি হ'ব এটো শব্দৰ এটো কব লাগে প্ৰথমটো ভুল হৈছে কোনবাই কৈছে সি কোনবাই কৈছে বি সবৰ হৈছে ভুল Correct answer hobo poor unhappy situation poor kuno poor থাকিব নি বিচাৰে জীৱনত সবে ভালকে থাকিব বিচাৰে হয় না so correct answer synonym মানে হৈছে similar meaning বা closest in meaning ৰ লগত অকমান ক্লোজ থাকা তেনেকুৱা শব্দবোৰকে আমি লব পাৰো next question intimidate শব্দটোৰ আপোনালোকে synonym to hint লব frighten লব bluff লব নে harass লব আপোনালোকে লব লাগে ইয়াতে synonym of the word intimidate এটুক আপোনালোকে to hint বুলি কব frighten বুলি কব bluff বুলি কব নে harass বুলি কব yes everyone কি হৈ যাব correct answer everyone next question on the screen answer to দিব class to share কৰিছিলে নে বাৰু আপোনালোকে class to share কৰিছিলে নে যদি কৰা নাই এটা হলে বহুত ডাঙৰ ভুল কৰিছে share কৰিব লাগিছিল answer to দিব চলো okay so intimidate শব্দটো যদি আমি synonym লব যাও তেতিয়া হলে আমি এটা শব্দৰ লগত মিলটো দেখা পাইছো meaning টো লগত দেখা পাইছো হয়নে intimidate ভয় খোৱা
ফ্ৰাইটেনিং হয়নে তো তেনেকুৱাকে কাৰেক্ট আনসাৰ কি হৈ যাব ফ্ৰাইটেন উইল বি দ্য কাৰেক্ট আনসাৰ ব্লাফ নহয় harass নহয় টু হিন্ট নহয় মুভিং টু দ্য নেক্সট কুৱেশ্যন cantankerous okay so এনেকুৱা শব্দ চাবলৈ তেনেকুৱা লাগিছে কিবা এটা মিনিং হ'ব যেটো মিনিং অকমান ক্লামজি টাইপ ওকে সো এটো আপোনালোকে সিনোনিম লব লাগে আপোনালোকৰ অপচনত কি কি দিছে চাওক quarrelsome দিছে rush দিছে disrespectful দিছে noisy দিছে আপোনালোকৰ কেতিয়া কেতিয়া বা তেনেকুৱাকে অপচনছ বু দিয়া হ'ব চাবলৈ এনেকুৱা লাগিব more or less গুটে কেটা অপচনছ কাৰেক্ট কিন্তু মই আগতেও কৈছো যে কিছুমান শব্দ থাকিব যেটো চাই আপোনালোকে বুজিব লাগিব যে হেতু শব্দ more appropriate হয় yes correct answer to দিব next question or correct answer to দিব cantankerous বুলি কলে আমি কি বুঝাও বা হেতু শব্দৰ মিনিং টু কি হয় হেতু শব্দৰ মিনিং টু কি হয় মিনিং টু যদি জানে সিনোনিম ধৰিব কাৰণে বেছি সময় না লাগে কাৰণ এটো একদম সিমিলাৰ মিনিংৰ লগত বহি দিয়ে আৰু সো কারেক্ট আনসার হ'ব quarrelsome কাজিয়া কৰা উৎপাত কৰা এনি ক্লামজি ওয়েত বস্তুবোৰক লৈ থাকা শিয়ৰি থাকা বস্তুবোৰ এনেকুৱা ধৰণৰ যেটো এক্টিভিটি থাকে বিহেভিয়াৰ থাকে একশনস থাকে হেতুক আমি cantankerous বুলি ক'ব পাৰো ওকে কাচ কৰি থাকা এইবোৰ আৰু নেক্সট runt টু সিনোনিম কি হ'ব অপশনছত আপোনালোকক কি দিছে praise inordinately next দিছে formalize next দিছে to preach noisily and lastত দিছে treat with screen so ইয়াতে correct answer to কোনটো হ'ব ক'ব লাগে praise inordinately বুলি কৈছে তো praise inordinately বুলি যে ক'লে আমাক কি বুঝাইছে runt শব্দটোৰ আমাক মিনিং টু কি বুঝায় আনসাৰটো পাই গৈছো অলৰেডি মই কি হ'ব কারেক্ট আনসার স্কিপ কৰিলে আৰু মোৰ লগত কথা পাতিব নাহিব কোনোবাই যদি ভোকেবুলাৰি পোৰশন স্কিপ কৰিছে এক্সামত তেতিয়া হলে মোৰ লগত কিন্তু আৰু কথা নাই একদম কৈ দিছো মই ডাইৰেক্টলি যদি মই নিজে কষ্ট কৰি এইখিনি বস্তু মই লৈ আনিছো এটোৰ পিছত কিবা এটা পাৰপাস আছে ওকে আৰু মই বিচাৰিছো সেইখিনি বস্তু যাতে আপোনালোকে উইদাউট এনি হেজিটেশন আপোনালোকে যাতে ফুলফিল কৰে কষ্ট হোৱাটো মেইন কথা নহয় ডাঙৰ কথা নহয় কিন্তু কষ্ট কৰিব লাগিব এটু ডাঙৰ কথা হয় কৰিব লাগিব চেষ্টা কৰিব লাগিব নুৱাৰু বাদ দি দিম এইবোৰ কথা ইয়াতে নহব ঠিক আছে কারেক্ট আনসার হ'ব to preach noisily okay কিবা এটা বস্তু আমি preach কৰি আছো আৰু হেতু যেতি আমি ভালকে কৰা নাই noisily wait কৰি আছো হেতুক আমি কি বুলি কম runt বুলি কম okay next question zany শব্দটোৰ সিনোনিম আপোনালোকে কোনটো লব অপচনত আপোনালোকক কি দিছে চাও clown বুলি কৈছে pat বুলি কৈছে thief বুলি কৈছে magician বুলি কৈছে তো কিছুমান শব্দবোৰ চাওক অকমান মিলি যায় কাৰণ magician আমাক পতককে খুলি নি দেখায় until and unless we ask for that magic thing thief is a person who steals something right clown different kind of a jetia tenekwa activities bur kore in a funny way sometimes but not in a funny way sometimes sabole imano funny na lage enekwa dhoroner manuk ami clown buli kobo paren pat you guys all know the meaning of this word etia zeni শব্দটোৰ লগত আপোনালোকে যদি সিনোনিম টু লব যায় তেতিয়া হলে আপোনালোকে কোনটো অপচন ইয়াৰ পৰা উঠাব পাৰিব কোনটো অপচন ইয়াৰ পৰা উঠাব পাৰে বা কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার আপোনালোকে সবে ভুল আনসার দি আছে বাৰু বাট দেন ইটস ওকে ফাইন একো নহয় কৰি থাকক কোৱেশ্চনস কৰি থাকক জেনি শব্দটোৰ যদি আপোনালোকে সিনোনিম লব যায় তেতিয়া হলে আপোনালোকে কব ক্লাউন কি বুলি কব ক্লাউন ওকে ইটস a kind of a particular person okay kind of a particular person your activity clown or nisna hobo pare manujon tenekwa hobo pare aru henekwa khetrot ami zeni শব্দটো use koribo paru next question taciturnity to synonym taciturnity শব্দটোৰ synonym to কি হ'ব just মনহেমান মনত মানে মন কৰক আপোনালোকে তেনেকুৱাকে মাইন্ডত just remember কৰক meaning to কি হ'ব পাৰে options কেটা চালে পটকে গম পোৱা যায় কেতিয়া কেতিয়া বা অপচনত দিছে dumbness তাৰ পিছত দিছে changeableness তাৰ পিছত দিছে hesitation তাৰ পিছত দিছে reserve এতিয়া taciturnity যেটো শব্দ হয় এটা বুঝায় কি আমাক আৰু হেতুৰ সিনোনিম টু আমি কোনটো লব পাৰো হেতু কি বুঝায় আমাক আৰু হেতুৰ সিনোনিম টু আমি কি লব পাৰো yes everyone अजब प्रेम की गजब कहानी कौन बोला है राहुले কৈ আছে কি কথা কিৰ লগত কি মিলাইছা ओके
Taciturnity. Taciturnity is a kind of an attitude, is a kind of an action যেটো বস্তু আমি খুলি দেখাই নকৰো, খুলি দেখাই নকৰা বস্তুবোৰ, ঠিক আছে, যেটো আমি পতককে খুলি দেখুৱা নাই আপোনাক, ঠিক আছে, বা পতককে আমি ওপেন কৰি বস্তুটো দেখুৱা নাই, আমি কেনেকুৱাকে কৰি আছো, বস্তুটো আমি হিডেন ফৰ্মত কৰি আছো, ৰিজাৰ্ভড ফৰ্মত কৰি আছো, ঠিক আছে, যিখিনি কৰিব লাগে এইখিনি কৰি আছো, এক্সট্ৰাকে বাহিৰৰ পৰা তেনেকুৱা বস্তু দেখুৱা হোৱা নাই, তো তেনেকুৱা বস্তুক আমি কি বুলি ক'ব পাৰো, টেচিটাৰ্ন বুলি ক'ব পাৰো, যেটোৰ সিনোনিম হিচাপে আমি ইয়াতে ল'ব পাৰিম ৰিজাৰ্ভ শব্দটো, ঠিক আছে। নেক্সট কুৱেশ্যন, ম্যাজাকিউৰ। সো ইয়াতে হেতু শব্দটোৰ সিনোনিম আপোনালোকে কোনটো ল'ব, অপশনছত কি দিছে চাওক, মাৰ্ডাৰ, তাৰ পিছত দিছে স্ট্যাব, তাৰ পিছত দিছে অ্যাসাসিনেট, তাৰ পিছত দিছে স্লটাৰ। এতিয়া আপোনালোকে ক'ব লাগে কোনটো শব্দ আপোনালোকৰ এইটো পাৰ্টিকুলাৰ শব্দৰ লগত ধুনিয়াকে সিনোনিমত বহি যাব, ধুনিয়াকে সিনোনিমত বহি যাব কোনটো শব্দ, ইয়েস এভৰিওয়ান, ইয়েস, কোনটো শব্দ বহি যাব, কোনটো শব্দ বহি যাব, এইবোৰ শব্দ আপোনালোকে হিষ্ট্ৰীত পাইছে, হিষ্ট্ৰী যদি পঢ়িছে আপোনালোকে এইবোৰ শব্দ পাইছে, এটো মই ইংলিছত এক্সট্ৰাকে ক'বলগীয়া বুঝাবলগীয়া একো নাই, মই আনসাৰটো ক'লেই আপোনালোকে ধৰি ল'ব পাৰিব পটককে। মাৰ্ডাৰ, স্ট্যাব, অ্যাসাসিনেট, এইবোৰ এটাও ভাল শব্দ নহয়, ওকে, ভাল শব্দ নহয়, but then the correct answer will be slaughter. Slaughter will be the correct answer, যেটো আমি as a synonym of massacre use কৰিব পাৰো, and history এটো বহুত ক্ষেত্ৰত এনেকুৱাকে আমাৰ ইউজ কৰা হৈয়ে থাকে, ওকে হৈছে। নেক্সট কুৱেশ্যন এভৰিওয়ান, নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন, yes, নেক্সট কুৱেশ্যন, assassinate বুলি কৈছে স্যাৰ, okay. Next question is can, and the word can stands for what? Prothomot etu monot korok, and then you guys have to find out the synonym of this word can, okay? Etia yate dise ignorance, tar pisot dise witness, tar pisot dise trial, tar pisot dise knowledge. Etia kobo paribone etu particular shobdor আপোনালোকৰ answer to কি হৈ যাব, can. Can means what? Can means what? Can we go for this word যেটো k দি ইয়াতে লিখা হৈছে আমাৰ কোৱেশ্যনত, আৰু আনসাৰ টু আমাৰ k দি হ'ব, can we go with that word? আৰু আনসাৰ টু ইয়াতে k দি এটাই শব্দ দেখা পাই আছো জিলিকি আছে, এটো হ'ল knowledge. তো synonym of can is what guys? Synonym of can is knowledge, okay? k দুটাতে আমাৰ k আছে, তেনেকুৱাকে মনত ৰাখিব পাৰিব। নেক্সট কুৱেশ্যন, very, W-A-R-Y, very, synonym of the word very, okay? আপোনালোকৰ moderate levelৰ থাকিব, প্ৰশ্ন বেছি টানো নি দিয়ে আৰু বেছি ইজিও নি দিব। এতিয়া very শব্দটোৰ synonym যদি আপোনালোকে ল'ব যায়, sad বুলি ক'ব, নে vigilant বুলি ক'ব, না distorted বুলি ক'ব, নে tired বুলি ক'ব, কোনটো হৈ যাব correct answer হেতু ক'ব লাগে, কোনটো হৈ যাব correct answer হেতু ক'ব লাগে, yes everyone, yes everyone, কোনটো হৈ যাব correct answer হেতু ক'ব লাগে। very শব্দটোৰ যদি আপোনালোকে synonym ল'ব যায়, তেতিয়া হলে আপোনালোকে চাৰিটা অপশনস দিয়া হৈছে ধুনিয়াকে, সেই চাৰিটা অপশনসৰ পৰা কোনটো অপশনস আপোনালোকে কাৰেক্ট বুলি কনসিডাৰ কৰিব, চাৰিটা অপশনৰ পৰা কোনটো অপশন আপোনালোকে কাৰেক্ট বুলি কনসিডাৰ কৰিব। Not sad everyone, not sad, bhul hoise. Very means when you take care of something যেটো বস্তু আপুনি ভাবি আছে যে কিবা বেয়া হ'ব পাৰে, তো এটো হল vigilant কৰা। yes Rahul, great, correct hoise, correct হ'ব number B, sad নহয়, distorted নহয়, tired নহয়, you are taking care, you are being watchful, watchful বুলি ক'ব পাৰো আমি, watchful শব্দটো একদম বহিব ধুনিয়াকে, watchful হৈ থাকা মানে কি, ভালকে আপুনি চাই আছে কোনোবা আপোনাৰ এৰিয়াত হুমাইছে নে নাই, কোনোবা আপোনাৰ এৰিয়াত হুমাই কিবা কৰি আছে নে নাই, হেতু হল being watchful। তো এইটো কাইন্ড অফ এক্টিভিটিক আপোনালোকে বেলেগ এটা শব্দ দিও ক'ব পাৰে, very বুলিও ক'ব পাৰে, ঠিক আছে। নেক্সট কুৱেশ্যন, rebel, rebel শব্দটোৰ সিনোনিম ক'ব, rebel শব্দটোৰ সিনোনিম ক'ব, very interesting, rebel শব্দটোৰ সিনোনিম ক'ব, rebel শব্দটোৰ সিনোনিম ক'ব লাগে,
মব বুলি ক'ব, নয়েজ বুলি ক'ব, ৰোৰ বুলি ক'ব নে ৰাবিশ বুলি ক'ব? ইয়েছ, ৰেবেল শব্দটোৰ যদি আপোনালোকে চিননিম চাব যায় তেতিয়াহ'লে আগতে ইউ গাইজ হেভ টু আণ্ডাৰষ্টেণ্ড দ্য মিনিং অফ দি ৱৰ্ড ৰেবেল। ৰেবেল শব্দটোৰ মিনিং কি হয়? ৰেবেল শব্দটোৰ মিনিং কোনোবাই ক'ব পাৰিব? হোৱাট ইজ দ্য মিনিং অফ দি ৱৰ্ড ৰেবেল? ইয়েছ, হোৱাট ইজ দ্য মিনিং অফ দি ৱৰ্ড ৰেবেল? ইয়েছ এভৰিৱান? No, rebel মানে rubbish নুবুজায় আমাক, definitely not. Rebel হ'ল যেটো ক্ৰাউড আমি পটককে অৰ্গেনাইজ কৰিব নোৱাৰো, কন্ট্ৰোল কৰিব নোৱাৰো। যেটো ক্ৰাউড মানে কি? গ্ৰুপ অফ পিপল, ৰাইট? What is a crowd? Crowd means a group of people. মানুহৰ য'ত বেছি হৈ থাকে আৰু যেটো কন্ট্ৰলেবল হয়, চালেই আমি গম পাওঁ। এই যে আমাৰ ক্ৰিছমাছৰ টাইমত যে চিটি চেণ্টাৰত ইমান ভিৰ হৈ থাকে, পাৰ্টিকুলাৰ গ্ৰুপ অফ পিপল ওলাই থাকে তেনেকুৱাকে, তো সেইটোক আমি ৰেবেল বুলি ক'ব পাৰোঁ। আৰু এনিথিং উইচ হেজ ছামথিং টু ডু উইথ পিপল ইজ ন'ন এজ ক্ৰাউড অৰ মব অৰ ছামথিং লাইক দেট। তো এটা শব্দ ইয়াতে কম বেছি তেনেকুৱা মিলিছে আৰু এইটো হ'ল আপোনালোকৰ মব। ঠিক আছে, মব উইল বি দ্য কাৰেক্ট আনচাৰ। নেক্সট কুৱেশ্যন মিলিছে? নেক্সট কুৱেশ্যন, পণ্ডাৰ, চিননিম অফ দিছ ৱৰ্ড পণ্ডাৰ। চিননিম অফ দিছ ৱৰ্ড পণ্ডাৰ আপোনালোকে কোনটো শব্দ ক'ব? অপশ্যনছত দিছে থিংক, ইভালুৱেট, এণ্টিচিপেট এণ্ড ইনক্ৰিজ। কোনটো হৈ যাব কাৰেক্ট আনচাৰ ক'ব লাগে। পণ্ডাৰ শব্দটোৰ যদি আপোনালোকে চিননিম ল'ব যায় কি হৈ যাব কাৰেক্ট আনচাৰ? ভেৰি ইজি, ভেৰি ইজি। কি হৈ যাব কাৰেক্ট আনচাৰ? ডি বুলি কৈছে কোনোবাই, এ বুলি কৈছে কোনোবাই, কাৰেক্ট আনচাৰটো দিব লাগে। পণ্ডাৰ দেখোন আপোনালোকে তেনেকুৱাকে কিবা পয়েমৰ পঢ়াৰ টাইমতো তেনেকুৱাকে পাইছিলে শব্দটো, বা প্ৰ'জ পঢ়াৰ টাইমতো তেনেকুৱাকে শব্দটো পাইছিলে। পণ্ডাৰ মানে কিবা এটা বস্তু লৈ ভাবি থাকা, টু থিংক এবাউট ছামথিং, ৰাইট? আপুনি ভাবি আছে মাথাটো লগাই। চ' কাৰেক্ট আনচাৰ হ'ব আপোনালোকৰ এ হৈ যাব কাৰেক্ট আনচাৰ। নেক্সট কুৱেশ্যন, কনচিয়ৰ। কনচিয়ৰ যিটো শব্দ হয় সেইটো শব্দটোৰ চিননিম আপোনালোকে ল'ব দিছে, আৰু ইয়াতে অপশ্যনছবোৰ কি কি দিছে চাওক। ইগনৰেণ্ট, লাভাৰ অফ আৰ্ট, ইণ্টাৰপ্ৰিটাৰ এণ্ড ডিলিনকুৱেণ্ট। কোনটো হৈ যাব কাৰেক্ট আনচাৰ ক'ব লাগে। কনচিয়ৰ শব্দটোৰ চিননিম কি হ'ব ক'ব লাগে। কনচিয়ৰ শব্দটোৰ চিননিম কি হ'ব ক'ব লাগে। ইগনৰেণ্ট হ'ব নে লাভাৰ অফ আৰ্ট হ'ব নে ইণ্টাৰপ্ৰিটাৰ হ'ব নে ডিলিনকুৱেণ্ট হ'ব কাৰেক্ট আনচাৰ? য়েছ এভৰিৱান, য়েছ। কোনটো হৈ যাব কাৰেক্ট আনচাৰ? এনেকুৱা শব্দবোৰ কৰোৱা হৈছে ক্লাছত, আগতেও কৰোৱা হৈছিলে, তাৰপিছত প্ৰেক্টিচ ছেশ্যনতো কৰোৱা হৈছে, হয়নে? কনচিয়ৰ আমি কি বুলি কওঁ? বি, য়েছ, লাভাৰ অফ আৰ্ট। লাভাৰ অফ আৰ্ট ইজ নন এজ হোৱাট? কনচিয়ৰ, হয়নে? নেক্সট কুৱেশ্যন, শিভাৰ, SHIVER, শিভাৰ। শিভাৰ ইজ আ কাইণ্ড অফ এ ভাৰ্ব, ৰাইট? চ' এইটো আপোনালোকে যদি চিননিম ল'ব যায় তেতিয়াহ'লে ফিল বুলি ক'ব, ৰক বুলি ক'ব, ট্ৰাম্বল বুলি ক'ব নে মুভ বুলি ক'ব? ট্ৰাম্বল মিনছ এনেকুৱাকে, ঠিক আছে? দিছ ইজ কল্ড হোৱাট? ট্ৰাম্বল। চ' য়েছ, শিভাৰ। শিভাৰৰ চিননিম যদি আমি ল'ব যাওঁ, শিভাৰ মিনছ দিছ অনলি, ৰাইট? শিভাৰিং কৰা। আৰু শিভাৰিং ইজ নট এ ছামথিং উইচ ইজ লাইক ফানি থিং অৰ ছামথিং লাইক ডেট, যাৰ হয় নাৰ্ভৰ কাৰণে বা কিবাৰ কাৰণে সিহঁতে বহুত বস্তু চাফাৰ কৰিব লাগে, ফেচ কৰিব লাগে। চ' য়েছ, কাৰেক্ট আনচাৰটো হ'ব আমাৰ কি? নম্বৰ চি, দেট ইজ ট্ৰাম্বল। বহুত ইজি আছিলে এইটো। নেক্সট কুৱেশ্যন, প্ৰেষ্টিজ। প্ৰেষ্টিজ শব্দটোৰ আপোনালোকে চিননিম কোনটো ল'ব ইয়াতে? অপশ্যনছত কি কি দিছে? ইনফ্লুৱেঞ্চ, কোৱালিটি, নেম এণ্ড ৱেল্থ। হোৱাট উইল বি দ্য চিননিম অফ প্ৰেষ্টিজ? প্ৰেষ্টিজ শব্দটোৱে আপোনালোকৰ ঘৰত তেনেকুৱাকে মা দেউতা বা কোনোবা তেনেকুৱাকে ডাঙৰ মানুহবোৰে শব্দটো ইউজ কৰে নে নাই সেইটোৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকে তেনেকুৱাকে চিননিম এটা ল'ব পাৰিব। তো প্ৰেষ্টিজ শব্দটো আপোনালোকক কি বুজায় আৰু তাৰ চিননিমটো কি হ'ব পাৰে অকণমান গেছ কৰক, আনচাৰটো ল'ব পাৰিব। ইনফ্লুৱেঞ্চ বুলি ক'ব নে কোৱালিটি বুলি ক'ব নে নেম বুলি ক'ব নে ৱেল্থ বুলি ক'ব? য়েছ এভৰিৱান, কাৰেক্ট আনচাৰটো দিব। প্ৰেষ্টিজ মিনছ হোৱাট? আপুনি কিবা এটা কাম কৰি আছে বাহিৰত আৰু সেইটো কামটো যদি বেয়া হয় বেয়া নাম লাগিব, আৰু কামটো যদি ভাল হয় ভাল নাম লাগিব। নেম এণ্ড ফেম, অ'কে? নেম এণ্ড ফেম
ওকে ডিপেন্ড কৰে আমাৰ প্ৰেষ্টিজৰ ওপৰত সো মানুহে কয় ন কিছুমান ডাঙৰ মানুহে ক'ব যে যি কৰা কিন্তু আমাৰ প্ৰেষ্টিজত যাতে কিবা হেম্পাৰ নহয় বা প্ৰবলেম নহয় তো হেতু আপোনাক কৈছে নামত যাতে কিবা প্ৰবলেম নহয় বা হেম্পাৰ নহয় নামটো যাতে ঠিক ঠাক থাকে কাৰণ মানুহে নাম লৈ বহুত বেছি কনসিয়াস হয় মানুহে নিজৰ ইমেজটো লৈ সোসাইটিত বহুত বেছি কি হয় কনসিয়াস হয় না নাই নেক্সট stringent শব্দটোৰ synonym কি হ'ব অপশনছত কি দিছে চাওক tense দিছে stringly দিছে strict দিছে and causing to shrink দিছে কোনটো হৈ যাব কারেক্ট আনসার ক'ব লাগে কোনটো হৈ যাব কারেক্ট আনসার ক'ব লাগে প্ৰথমটো দিছে tense তাৰ পিছত দিছে stringly তাৰ পিছত দিছে strict তাৰ পিছত দিছে causing to shrink এতিয়া কারেক্ট আনসারটো ক'ব লাগিব কোনটো হৈ যাব কারেক্ট আনসার एवरीवन yes কোনটো হৈ যাব কারেক্ট আনসার stringent শব্দটো যদি আপোনালোকে ক'ব যায় তেতিয়া হলে stringent শব্দটো যদি আপোনালোকে ক'ব যায় আপুনি যদি কোনোবাৰ এটা কোৱালিটি বুঝাই আছে যে এটো পারসন বহুত stringent হয় তো stringent আপোনালোকে কি বুঝাই আছে stringent মানেটো কি stringent মানে হোল strict হৈ থাকা যে কোনো ক্ষেত্ৰত যে কোনো এজৰ মানুহ strict হ'ব পাৰে যে কোনো ক্ষেত্ৰত হ'ব পাৰে যে কোনো বস্তু লৈ হ'ব পাৰে তো এটোৰ মানে এটোৱে বুঝাই আছে যে ইজ বিং stringent ওকে তো ইয়াতে কারেক্ট আনসারটো হৈ যাব আপোনালোকৰ C will be the correct answer that is strict যদি আপোনালোকে C টো লৈছে absolutely correct মিলিছে moving to the next question insomnia বহুতৰ হৈ থাকে insomnia options would দিছে আপোনালোকক lethargy sleeplessness drunkenness আৰু unconsciousness যেটোৰ synonym লব লাগিব আপোনালোকৰ এটি আপোনালোকে জাস্ট ক'ব লাগে কোনটো হৈ যাব কারেক্ট আনসার insomnia আমি কথাই তেনেকুৱাকে কৈয়ে থাকো যে মোৰ ইনসমনিয়া হৈ আছে তো সেই ইনসমনিয়াটো যে হৈ আছে মোৰ কি হয় এক্স্যাক্টলি সেই বস্তুটো কি হয় আমি কি বুঝাই আছো ইনসমনিয়া হৈ আছে মানে কি হৈ আছে আমাৰ আমি ৰাতি গৈ আছো আমি ইমান টায়ার্ড হৈ থাকো আমি কাম কৰি থাকো কিন্তু ৰাতি আমাৰ টোপনি নাহে তো টোপনি নোহোৱাৰ কাৰণে ৰিজনস থাকিব পাৰে ঠিক আছে টোপনি আহা নাই বা নোহোৱা হৈ গৈছে টোপনি এটোৰ কাৰণে বেলেগ ৰিজনস থাকিব পাৰে বাট দেন আমি এটো ফেস কৰি আছো ওকে আমি এটো প্ৰসেস দি গৈ আছো যে আমাৰ টোপনি নাহে আমাৰ বহুত বেছি টায়ার্ড হৈ যাও ৰাতিপুৱা তো হেতু ইনসমনিয়া বুলি কোৱা হয় আৰু হেতু এটা পার্টিকুলার শব্দ দি ক'ব গলে আপোনালোকে স্লিপলেসনেস বুলিও ক'ব পাৰিব যেতিয়া টোপনি নাহে আমাৰ ভালকে ওকে তো সিনোনিম এটো হৈ গল নেক্সট ল ওকে সো ইয়াতে এটো পার্টিকুলার শব্দৰ সিনোনিম কি হ'ব লর্ড হ'ব ইউলজি হ'ব প্রেজ হ'ব নে এক্সটোল্ড হ'ব কারেক্ট আনসারটো দিব কি হৈ যাব চাবলৈ বহুত ইজি লাগে কিন্তু ইমান ইজি নহয় ঠিক আছে কিছুমান ইজি থাকিব কিছুমান টান থাকিব মিক্সড কৰি দিয়া আছে গুটেখিনি আৰু আপোনালোকৰ কোৱেশ্চন পেপাৰতো তেনেকুৱাকি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ যদি চাইছে দেখা পাইছে চাগে মিক্সড কৰি দিয়া আছে টাফ আৰু ইজি দুটা বস্তুই মিক্সড কৰা থাকিব এটা যেতিয়া আমি এটো শব্দ ইউজ কৰো তেতিয়া আমি কোনোবাক যেতিয়া প্ৰেজ কৰিব কাৰণে বিচাৰো বা ধৰি লওক আমাৰ এটো ৰুমত ফিৰোজ ভাইটি বহি আছে ওকে সো ফিৰোজ ভাইটিৰ গান বহুত ভাল গায় ওকে নিজে লিখে নিজে ৰেপ কৰে নিজে কম্পোজ কৰে আপোনালোকে যদি ইউটিউবত আছে ফিৰোজ ভাইটিৰ গম পাব আৰু আজি নহয় ফিৰোজ ভাইটি বহুত আগৰ পৰা আছে ইয়াতে ওকে সো ফিৰোজ ভাইটি নিজে কম্পোজ কৰে গান গায় নিজে কম্পোজ কৰি তেনেকুৱাকি মিউজিক বনায় আৰু ভাল কিছুমান নিজৰ কোৱালিটি আছে নিজৰ কিছুমান ট্ৰেটস আছে তো এইখিনি কথা যে মই আপোনালোকক ক'লো এটো মানে ক'বলগীয়া কথা হয় এটো ভাল কথা হয় আৰু মানুহৰ ভালটো ক'ব লাগে এতিয়া ভালটো যেতিয়া আপোনালোকে কৈ আছে কোনোবা মই ফিৰোজ ভাইটিৰ কথা ক'লো আপোনালোকে যদি কোনোবা ভাল কথাটো যদি ক'ব যায় তেতিয়া আপোনালোকে কি কৰি আছে সেই মানুহজনৰ প্ৰেজ কৰি আছে হয়নে তো সেই প্ৰেজ শব্দটো আপোনালোকে এটো পাৰ্টিকুলাৰ শব্দটোৰ লগত ক'ব পাৰিব যেটো এজ এ সিনোনিম আপোনালোকে সেন্টেন্সত ইউজ কৰিব পাৰে ওকে যোনজনী ইয়াতে পুৰানা আছে গমে পায় ফিৰোজ ভাইটিক চিনিয়ে পায় আৰু হয়নে Okay, next question. Repercussion যেটো শব্দ হয় এটোৰ synonym কোনটো লব আমাৰ wordsত optionsত দিছে clever reply recollection remuneration and reaction yes correct answer to কি হৈ যাব ক'ব লাগে what is a repercussion বেয়াটোও ক'ব লাগে ভালটোও ক'ব লাগে বেয়াটোও ক'ব লাগে ভালো ক'ব লাগে সবৰে হয় না এতিয়া বেয়াটো ক'লে সবে ভাল না পায়
কিন্তু ভালটো ক'লে সবেই ভাল পায় হেতুৱে কথা বেয়াটো ক'লে বহুতে খং কৰে কিন্তু ভালটো ক'লে বহুতে ভালে পায় বহুতে ভাল নে সবেই ভাল পায় আৰু কিন্তু ভাল আৰু বেয়াৰ মাজতে আমাৰ চলিব লাগিব হয়নে ৰাইট okay okay so repercussion means what anything which comes out as a result okay which comes out as a result or in the form of result আৰু সেই result to এটা reactionৰ through to আহিব পাৰে এটা reactionৰ through to আহিব পাৰে okay so ভুল হৈছে বহুতৰ ভুল হৈছে আপোনালোকে আনসাৰ্স বিলাক নিজৰ ফালৰ পৰা দিব until and unless correct নালাগে নিদিব ভুল হ'ব correct answer হ'ব reaction okay so result can be in the form of reaction also আমি কিবা কেনেকুৱা কিবা বস্তু এটাক আমি react কৰি আছো এটো আমাৰ সেই action to result হ'বই পাৰে so হেতু কাৰণে ইয়াতে আমাৰ যেটো শব্দ দিছে এটো হৈ যাব আমাৰ synonym of that particular word reaction impromptu শব্দটোৰ synonym কি হ'ব impromptu মই কৰাইছিলো ক্লাছত repercussion কৰাইছো নে নাই পাহৰি গৈছো বাৰু impromptu তো কৰাইছো এতিয়া কক impromptu শব্দটোৰ synonym আপোনালোকে ইয়াৰ পৰা কোনটো ল'ব offhand unimportant unreal and effective কোনটো হৈ যাব correct answer ক'ব লাগে impromptu শব্দটোৰ synonym কি হৈ যাব offhand unimportant unreal and effective which one will be the correct answer yes হাতত মোবাইলটো লও হাতত মোবাইলটো লোৱাৰ পিছত হাতটো বিখাই থাকে আকৌ থৈ দিও আকৌ লও আকৌ এনেকৈ চলি আছে okay so impromptu means what is the meaning of impromptu guys offhand বুলি কৈছে কাব্যশ্ৰী very good but then what is the meaning of impromptu শব্দটোৰ meaning কি বুজো আমি impromptu শব্দটোৰ কি বুজো meaning আমি যে কোনো এটা বস্তুৰ কাৰণে যেতিয়া আমি প্ৰিপেয়াৰ হৈ নাথাকো তৈরি হৈ নাথাকো হয় না এটা শব্দত আমি আনপ্ৰিপেয়াৰ্ড বুলি ক'ব পাৰো নে নাই পাৰো আমি কাৰণ আমি এই বস্তুটোৰ কাৰণে নিজক তৈরি কৰি ৰাখা নাই আমি নিজক বনাই ৰাখা নাই তেনেকুৱাকে আনপ্ৰিপেয়াৰ্ড হৈ আছো আৰু এনেকুৱা ধৰণৰ বস্তুক আমি কি বুলি কও impromptu কেতিয়াবা চাব কতবা আপুনি গৈছে আৰু হেতু জাগাত আপোনাক মানুহে চিনি পায় তেতিয়া কোনোবা আহি আপোনাক ক'লে যে আপুনি অকমান আহক ষ্টেজত আহি আপুনি কিছুমান কথা কৈ দিয়ক আৰু নিজৰ ফালৰ পৰা তো হেতু স্পিচ এতিয়া আপুনি জিব বা ক'ব গৈ কিবা এটা কথা এটো আপোনাৰ হ'ব impromptu স্পিচ কাৰণ আপুনি ৰেডি কৰা নাই সেই বস্তুটোৰ কাৰণে আপুনি আনপ্ৰিপেয়াৰ্ড হৈ আছিলে তো impromptu মানে হৈছে ইয়াতে synonym যাব আমাৰ offhand বাকি কেটাৰ লগত যোৱা নাই আৰু মানেটো হৈছে যেতিয়া আমি কিবা এটা বস্তুৰ কাৰণে প্ৰিপেয়াৰ হৈ নাথাকো তৈরি হৈ নাথাকো ঠিক আছে নেক্সট কোৱেশ্চন frugality শব্দটোৰ synonym কি হ'ব frugality শব্দটোৰ synonym কি হ'ব that's the question options is a foolishness extremity enthusiasm and economy কোনটো হৈ যাব correct answer ক'ব লাগে কোনটো হৈ যাব correct answer ক'ব লাগে frugality শব্দটোৰ synonym কি হ'ব yes without preparation very good মই এটো আপোনালোকক আৰু এটা one word substitution or কিবা লগত মই পঢ়াইছিলো মোৰ মনত আছে আপোনালোকৰ মনত আছে নে নাই বা পাহৰি গলো yes very good economy frugality মানে এই যে কিপটুস টাইপ পছাপটকে খৰচা নকৰা economy হৈ চলা গিনি সুনি তেনেকুৱাকে ক্যালকুলেট কৰি তেনেকুৱাকে আৰু হেতুৰ মিনিংটোৰ লগত frugality শব্দটো ধুনিয়াকে বহি যায় আৰু হেতু কাৰণে we can call economy as a synonym of what frugality next question correspondence শব্দটোৰ synonym যদি আপোনালোকে লব যায় অপশনছৰ পৰা চাই লওক অপশনছ কেটা তেতিয়া হলে কোনটো লব agreements লব contracts লব documents লব নে letters লব কোনটো হৈ যাব correct answer correspondence শব্দটোৰ synonym কোনটো হৈ যাব agreements contracts documents নে letters yes কোনটো হৈ যাব correct answer yes everyone correspondence okay correspondence শব্দটোৰ যদি আপোনালোকে synonym মানে কি closest in meaning থাকা শব্দ যদি আপোনালোকে লব চাই তেতিয়া হলে আপুনি letter লব পাৰে letters লগত তেনেকুৱাকে আমি correspondence শব্দটোক আমি ইউজ কৰিব পাৰো আৰু হেতু কাৰণে as a synonymৰ নিচিনা আমি তেনেকুৱাকে
এটো ইউজ কৰিব পাৰো নেক্সট কোৱেশ্চন এসেন্ট এসেন্ট শব্দটোৰ সিনোনিম কি হ'ব এসেন্ট শব্দটোৰ সিনোনিম কি হ'ব অপশনছত দিছে লিপ গ্ৰো deviate and mount কোনটো শব্দ হৈ যাব ইয়াৰ পৰা কাৰেক্ট আনসাৰ ascent a s c e n t ascent শব্দটোৰ সিনোনিম কি হৈ যাব leap হ'ব grow হ'ব deviate হ'ব নে mount হ'ব which one will be the correct answer everyone which one will be the correct answer yes কোনটো হৈ যাব correct answer ascent মানে কি কিবা এটা বস্তু যেতিয়া আমি expand কৰো কিবা এটা বস্তু যেতিয়া আমি increase কৰো কিবা এটা বস্তু যেতিয়া আমি গ্ৰো কৰো ওকে হেতুক আমি কি বুলি কব পাৰো ascent কৰা বুলি কব পাৰো সো ইয়াতে যদি সিনোনিম লব যাও বি গ্ৰো will be the correct answer next question furor furor শব্দটোৰ সিনোনিম কি হ'ব furor শব্দটোৰ সিনোনিম কি হ'ব options of this excitement worry flux and anteroom কোনটো হৈ যাব correct answer কব লাগে furor শব্দটোৰ সিনোনিম আগতে মনত কৰক furor শব্দটো বুঝাই কি আমাক furor শব্দটো বুঝাই কি আমাক yes furor শব্দটো কি বুঝায় আমাক মিলিছে মিলিছে আনসার মিলি আছে ভেরি গুড furor শব্দটো কি বুঝায় furor means what guys আপোনালোকে যদি furor শব্দটো ধৰি লওক এটা সেন্টেন্স বনাব দিয়ে বা ইউজ কৰিব দিয়ে তেতিয়া হলে আপোনালোকে কি সেন্টেন্সত ইউজ কৰিব বা কেনেকুৱা মিনিং থাকা সেন্টেন্সত ইউজ কৰিব পাৰি গেস কৰিব পাৰিছে নেকি আনসারটো প্ৰথমটো দিলে এক্সাইটমেন্ট ওকে এক্সাইটমেন্ট হ্যাপিনেসৰ পৰাই আহে আমাৰ worry flux and anteroom correct answer হ'ব আপোনালোকৰ excitement when there is an excitement there is a furor kind of a feeling inside it okay মানে বহুত excited হৈ থাকা মানে আমি ইন্টারেস্টেড আছো বস্তুটো কি হ'ব কেনেকুৱা হ'ব জানিব কাৰণে excitement feeling to বেলেগ থাকে তো হেতুক আপোনালোকে furorৰ সিনোনিম হিচাপে ইউজ কৰিব পাৰিব okay next question synopsis synopsis শব্দটোৰ সিনোনিম আপোনালোকে কোনটো ইউজ কৰিব synopsis শব্দটোৰ সিনোনিম কি ইউজ কৰিব index mixture summary and puzzles আপোনালোকে যদি বহুত পঢ়িছে ইংলিশ এইবোৰ যদি বহুত পঢ়া হৈছে জীৱনত তেতিয়া হলে এইটো আনসারটো আপোনালোকে একদম কম সময়তে দিব পাৰিব very very easy হয় না okay correct answer to কি হ'ব synopsis মানে বুঝায় আমাক যে কোনো ধৰি লওক এটা বস্তু আপোনাক দিয়া হল সেই বস্তুটোৰ যদি আপোনাক synopsis উলাব দিয়ে এটো একচুয়ালি আপোনাক মিন কৰি আছে যে সেই বস্তুটো ইমান দীঘলকে লিখা আছে হেতুক আপুনি শর্ট ফর্মত লিখি দিও গুটেখিনি ওকে তো এটো একচুয়ালি সামারি বুলি কোৱা হয় সো yes ইয়াতে যেটো আমি এজ এ সিনোনিম ইউজ কৰিম synopsisৰ এটো হ'ব সামারি অকমান এসিটো অন কৰি দিয়া ফিৰোজিয়া এসিটো অন কৰি দিয়া অকমান next morose শব্দটোৰ সিনোনিম আপোনালোকে কোনটো লব ইয়াৰ পৰা annoyed gloomy moody and displeased কোনটো হৈ যাব কারেক্ট আনসার morose শব্দটো মই কৰাইছো ক্লাছত মই কৰাইছো morose শব্দটো জাস্ট আনসারটো দিব লাগে কোনটো হৈ যাব কারেক্ট আনসার yes everyone কোনোবাই কৈছে ডি কোনোবাই কৈছে মানে ভুল হৈ আছে বহুতৰ আচ্ছা अभी समझ में आया ভুল হৈ আছে দৌৰা দৌৰিকে আৰু জি আনসার মনত আহি আছে চাওক আপোনালোকে বুজি পাই আছে নে নাই যে কোনটো সেকশনত আপোনালোকে স্কোৰ উঠাব পাৰিব আৰু কোনটো সেকশনত নোৱাৰে তো এটোৱে হৈছে আমাৰ প্ৰ্যাকটিস সেশনৰ কামাল ওকে প্ৰ্যাকটিস সেশন এনেকুৱা কৰক যাতে আপোনালোকৰ নিজৰ আইডিয়া হৈ যায় যে কোনটো সেকশনত আমি পাৰিম কোনটো সেকশনত নোৱাৰো আৰু সবচেয়ে ডাঙৰ কথা যেটো সেকশনত উইক আছে এটো সেকশনত ওপৰত কাম কৰক ইংলিশত দেখুন 50 মার্কস আছে 50 মার্কস কে এৰি দিব নেকি 50 মার্কস কি পাগলা হৈছে নেকি এৰি দিব নেকি পাগলা হৈছে নেকি পাগলাটো হোৱা নাই থাকিব লাগিব মার্কস আৰু হেখিনি মার্কস যদি কোনোবাই এনেই যাব দিয়ে মই আৰু কি কম ইমানো টান নহয় দে ইংলিশে 50 মার্কস আমি এৰি দিম ঠিক আছে আমি অকমান খালি এইবোৰ বস্তু অকমান খালি মনত ৰাখিব লাগে বুজিব লাগে বাকি তো चुटकियों में हो जाएगा कॉन्फिडेंट बनो भाई जिंदगी में morose माने होल gloomy झापसा তেনেকুৱাকে একদম faded okay blurred gloomy এনেকুৱা বস্তুবোৰক আমি morose বুলি ক'ব পাৰো and yes synonymৰ কাৰণে আমি ইয়াতে number b gloomy to use কৰিব পাৰি
Next question on the screen. Voracious শব্দটো বহুত এক্সামত আহিছে voracious শব্দৰ সিনোনিমটো আপোনালোকে কোনটো লব truthful gluttonous gluttonous funny and venturous okay কোনটো শব্দ হৈ যাব আপোনালোকৰ synonym of this particular word voracious শব্দটোৰ synonym আপোনালোকে ইয়াৰ পৰা কোনটো লব voracious শব্দটোৰ synonym আপোনালোকে ইয়াৰ পৰা কোনটো লব yes what is the meaning of the word voracious guys what is the meaning of the word voracious কব পাৰিবনে কোনোবাই voracious মানে কি আপোনালোকে এনেকুৱা এটা শব্দ one word substitutionত কৰিছিলে যেটো হেয়ে same meaning এ বুজায় আমাৰ voracious মানে হল যেতিয়া আমি খানাটোৰ প্ৰতি কিবা এটা wanting ৰাখো মানে কি we want food okay আমি মানে এটো বিচাৰো আৰু খানাটো খাই থাকিব লাগে লাগি থাকিব লাগে তেনেকুৱা আৰু তো এটোৰ কারেক্ট আনসার হৈ যাব আপোনালোকৰ বি that is gluttonous same meaning দিয়া আমাৰ ঠিক আছে তো তেনেকুৱাকে voracious foodৰ লগত related food okay foodৰ লগত related হয় great quantities of food বুলিও আমি ক'ব পাৰো কেতিয়া বা যেনেকুৱাকে লাইক quantity বেছি থাকিব লাগে কম থাকিলে নহব quantity আমাৰ বেছি থাকিব লাগে ঠিক আছে হেতু কাৰণে কৈছো great quantities of food ঠিক আছে বেছি থাকিব লাগিব এনেকুৱা বস্তুক আমি voracious বুলি ক'ব পাৰো কিছুমান মানুহে সব বহুত বেছি খায় তো খায় যে বেছি যে খাই আছে being voracious okay the whole being voracious বেছি খাই আছে প্ৰয়োজনতছে বেছি আৰু তেনেকুৱা next question awakened to আপোনালোকে সবেই গম পায় meaning to awakened or synonym to আপোনালোকে কোনটো লব এটো portionৰ পৰা enlightened hobo realized hobo shuk hobo ne vacant hobo etia আপোনালোকৰ জীৱনত যদি তেনেকুৱাকে awakenment হৈছে কিবা এটা কাৰণত আমাৰ সিচুৱেচনে awakenment দিয়ে কোনোবা মানুহ আমাক এৰি থৈ গলে কোনোবা মানুহ ঢুকালে কোনোবা মানুহ জীৱনত বহুত বেছি ফ্ৰাষ্ট্ৰেচনত আছে কোনোবা মানুহ তেনেকুৱাকে পইচাৰ কাৰণে প্ৰবলেম পাইছে তো কিবা না কিবা এটা awakenment আমাৰ ভিতৰত হৈয়ে থাকে আৰু সেই awaken বস্তুটো কি হয় সেই awaken বস্তুটো হল enlightened ওকে আমি জাগি যাও ভিতৰৰ পৰা আমি যেতিয়া একদম জাগি যাও আৰু যে কি হৈ আছে জীৱনত কি কৰিব লাগে কোনটো ভাল কোনটো বেয়া এনেকুৱাকে এনলাইটেনমেন্ট যেতিয়া আমাৰ ভিতৰৰ পৰা আহি যায় তেতিয়া এটোক আমি awakened বুলি ক'ব পাৰো সো আপোনালোকে যদি নম্বৰ এ অপচনটো লৈছে ইজি আসলে বুলি পটককে কৰাই দিলো কারেক্ট হৈছে নেক্সট কোৱেশ্চন gratify শব্দটোৰ সিনোনিম কি লব gratify শব্দটোৰ সিনোনিম আপোনালোকে কি লব অপচনছত কি দিছে appreciate frank indulge and pacify which one will be the correct answer gratify শব্দটোৰ synonym to যদি আপোনালোকে ক'ব যায় তেতিয়া হলে appreciate বুলি ক'ব নে frank বুলি ক'ব নে indulge বুলি ক'ব নে pacify বুলি ক'ব yes everyone which one will be the correct answer gratification gratify কি বুঝায় আমাক gratify এইবোৰ আমাক কি বুঝায় yes gratification কি বুঝায় আমি যদি কিবা এটা বস্তুক লৈ gratify কৰি আছো বা কিবা এটা gratification processত কৰি আছো আমি actually we are appreciating the things right so ইয়াতে আমাৰ যেটো synonym হ'ব gratifier এটো কি হৈ যাব appreciate হৈ যাব আমাৰ synonym next question vigor শব্দটোৰ synonym আপোনালোকে কোনটো লব vigor শব্দটোৰ synonym আপোনালোকে কোনটো লব strength লব নে boldness lobo ne warmth lobo ne enthusiasm lobo which one will be the correct answer yes everyone which one will be the correct answer vigor শব্দটোৰ যদি আপোনালোকে synonym lobo চাই কোনটো lobo vigor শব্দটোৰ যদি আপোনালোকে synonym lobo চাই কোনটো lobo what is the meaning of the word vigor মানে C কি লিখা আছে warmth নহয় strengthৰ কথা বুজায় strengthৰ কথা বুজায় it don't talk about weaknesses or something like that strength to আমাৰ definitely ইয়াতে লিখাই আছে already directly হয় না correct answer হৈ যাব A that is strength জুনে A to লৈছে absolutely correct ma'am I am present গণিত সূত্ৰ ma'am আচ্ছা আমাৰ নীলাম ma'am আছে ক্লাছত আমাৰ নীলাম ma'am ক্লাছত আছে মেমে চাই আছে ক্লাস আপোনালোকে ম্যাম বুলি মাতে মই বা বুলি মাতো মোৰ বা হয় আৰু মই বহুত ভাল পাও ঠিক আছে
মেম যদি ক্লাছত আছে এবাৰ মেমে হাই কৈ দিব Yes, ma'am আছে ক্লাছত মেম চাই আছে ক্লাছ ওকে অপশনছত দিয়া আছে পেইণ্ট গাৰ্নাৰ এডৰ্ন আৰু এবিউজ ওকে সব লম জহিৰুছলাম আৰআৰবি ঠিক আছে ওকে চলো গাৰ্নিশ যেটো শব্দ দিছে আমাক গাৰ্নিশ শব্দটোৱে ওকে গাৰ্নিশ শব্দটো এডৰ্ন বুলি কৈছে কাৰেক্ট আহিছে আনসাৰ বাপৰে ইমান ভুল হৈছে সিনোনিমস আপোনালোকৰ ইমান ভুল হৈছে মই বহুত ৰেয়াৰলি কাৰেক্ট আনসাৰস দেখা পাই আছো আৰু যেতিয়াই দেখা পাইছো মনটো হ্যাপি লাগি আছে ইমান ভুল হৈছে মানে কি আৰু কৰিব লাগিব ক্লিয়াৰ হ'ব লাগিব আৰু হানে নেক্সট কোৱেশ্চন mendacious এটো একদম ৰিপিটেড কোৱেশ্চন হয় বহুত এক্সামত আহিছে mendacious শব্দটোৰ সিনোনিম কি হ'ব full of confidence false encouraging and provocative ঠিক আছে আমাৰ নীলাম মেমৰো ম্যাথছ ক্লাস লাগে হয়নে ম্যাথছ ক্লাস লাগে আমাৰ নীলাম মেমৰো okay mendacious শব্দটোৰ synonym আপোনালোকে কোনটো লব full of confidence false encouraging ne provocative which one will be the correct answer mendacious মানে হল deceive কৰা বা তেনেকুৱাকে যেটো বস্তু ট্ৰুথৰ লগত ৰিলেটেড না থাকে মিছা মিছি আৰু তেনেকুৱাকে ক'ব পাৰো হেতুক আমি mendacious বুলি কও and ইয়াতে যদি আমি এটা শব্দ চাব চাও ডাইৰেক্টলি আমাক এটো শব্দ মিনিং এটোৱে দি আছে false deceiveness আৰু ঠিক আছে ঝুট deceit এটোক আমি mendacious বুলি কও next question garrulity শব্দটোৰ synonym কি হ'ব credulity হ'ব sanility হ'ব loquaciousness হ'ব নে spaciousness হ'ব এটোৰ আনসারটো দিব এটো আহিছে বহুত এক্সামত ৰিপিটেড কোৱেশ্চন হয় এটোৰ আনসারটো দিব এটো কোৱেশ্চন বহুত এক্সামত আহিছে ৰিপিটেড কোৱেশ্চন হয় আনসারটো দিব yes garrulity means what মই পঢ়াইছিলো আপোনালোকক garrulous বুলি কিবা তেনেকুৱা পঢ়াইছিলো সাগে garrulity মানে হল excessive talkativeness ok আমি garrulity বুলি ক'ব পাৰো যেটো loquaciousness বুলিও ক'ব পাৰা যায় so yes correct answer হ'ব আপোনালোকৰ C because synonym সুধিছে হানে পেনেলটো অকমান হ্যাং মাৰি আছে wait a second talkativeness excessive talkativeness it's not about being charity or ha chatty type hobo pare chatty type hobo pare thik ase firoz hang hoy gol
Okay, so পেনেলটোত ছেভ হৈ আছে গোটেইখিনি, চ' এইটো কাৰণে অকণমান টাইম লাগিব বাৰু, বাট দেন আমাৰ অকণমান শেষ হোৱা নাই, শেষ হোৱা বাকী আছে, বহুতখিনি আছে কৰিবলগীয়া। অ'কে, চ' আপোনালোকৰ চিননিমৰ অৱস্থা কিন্তু ভাল নহয়, যিখিনি মই বুজি পাই আছোঁ, ঠিক আছে? তো চিননিম হেং মাৰিছে, অকণমান হেং মাৰিছে, কাৰণ ছেভ হৈ আছে, বহুত ফাইলছ আছে ন। আমি অলমষ্ট কিমান কুৱেশ্যনছ কৰিছোঁ, আমি 200+ ওপৰত চলিয়ে আছে অলৰেডি, বিকজ ইটছ অলৰেডি 2 ৰাইট, আমাৰ 2টা বাজিলে। চ' আমি বহুত টাইম ধৰি যিহেতু ক্লাছ কৰিয়ে আছোঁ, চ' এইটো অলৰেডি বহুতকেইটা কুৱেশ্যনছ আমাৰ হৈ গ'ল, চ' এইটো চাগে ছেভ হৈ আছে নেকি ওপৰত, বিকজ ইয়াতে ছেভিং বুলি লিখা আহি আছে। চ' ইট উইল টেক জাষ্ট চাম টাইম, তো যেতিয়ালৈকে নহয় তেতিয়ালৈকে আমাৰ ৱেইট কৰিব লাগিব। আৰু কথাটো হৈছে চিননিমৰ, চিননিমছ এণ্টনিমছ যদি আপোনালোকৰ এতিয়াও টান লাগি আছে, চেষ্টা কৰক, চাওক ইয়াতে কিন্তু মিক্সড আছিলে, PYQs আছিলে আপোনালোকৰ মিক্স, তাৰপিছত আপোনালোকৰ তেনেকুৱাকৈ এক্সট্ৰা মডেল পেপাৰ যেনেকুৱাকৈ আমি মক টেষ্ট লগাওঁ, তেনেকুৱা কিছুমান শব্দবোৰ এড কৰা হৈছে। আৰু এইবোৰ শব্দ আপোনালোকে মোৰ অৰ লেছ তেনেকুৱাকৈ পাব, ঠিক আছে? পাব মানে কি, আপোনালোকৰ ঘূৰাই পেকাই ইমানো নহয় যে চিননিমছ এণ্টনিমছ কমন নপঢ়ে বুলি, ঘূৰাই পেকাই এইবোৰেই দি থাকে, ঠিক আছে? কেইটামান চিননিমছ চাব ঘূৰাই পেকাই এটা ৰিপিটেড ফৰ্মেটত দি থাকে, আৰু কৰি আমাৰ এটা আইডিয়া আহি যায় যে এইটোৰ আনচাৰ এইটোৱে হ'ব, এইটোৰ আনচাৰ এইটোৱে হ'ব। তো এইখিনি আপোনালোকৰ কৰিব লাগিব। ভাত খাব পাৰে আপোনালোকে যদি খাব বিচাৰিছে খাব পাৰে, ইট উইল জাষ্ট টেক চাম টাইম, যেতিয়ালৈকে ছেভ নহয়। বাট দেন যদি নহয় তেতিয়াহ'লে আকৌ বন্ধ কৰি খুলি দিম, ডাঙৰ কথা নহয় বাৰু, বাট দেন কৰিবতো লাগিবই। অ'কে, চ' এইখিনি বস্তু কৰিব লাগিব, ভেৰি ভেৰি কম্পালচৰি, কাৰণ ভকেব ছেকশ্যনে বহুত মাৰ্কছ লৈ বহি আছে JAAত, আৰু ইম্প্ৰুভমেণ্ট হৈ যাওক, ফিলাৰ্ছ হৈ যাওক, এইকেইটাতো আছেই আমাৰ গ্ৰামাৰত, যিখিনি আমি অলৰেডি কৰিছোঁ, অলৰেডি এটা আইডিয়া পাইছোঁ। বাট ভকেবত যদি আপোনালোকে এটা ভুল যদি আপোনালোকে ভাবিছে, মিনিংটোৱে যদি ধৰিব পৰা নাই, আনচাৰটো কেনেকুৱাকৈ ধৰিব? চ' এইটো এটা বহুত ডাঙৰ কথা, এইখিনি কিন্তু গুৰুত্ব দিব লাগিব দেই, এইখিনি গুৰুত্ব দিব লাগিব। এইটো আহিবনে নে বন্ধ কৰি আকৌ অন কৰোঁ? ইটছ নট ৱৰ্কিং, চ' আই থিংক এবাৰ বন্ধ কৰি মই অন কৰিম, ঠিক আছে? বন্ধ কৰি অন কৰোঁ হা। লাষ্ট আছিলে আমাৰ গ্ৰেজুৱেলিটি, ঠিক আছে? অ'কে, চ' এইখিনি আমাৰ কৰিবই লাগিব, এইখিনি আমাৰ কম্পালচৰি হয়, আৰু বাকী যিখিনি আমাৰ অলৰেডি আজিৰ ক্লাছত হৈ গৈছে, এইখিনি আকৌ আমি এতিয়া ৰিপিটটো নকৰোঁ, যিখিনি হোৱা নাই এইখিনি আমি এড অন কৰি দিম, ঠিক আছে? বাকী কেনেকুৱা লাগিলে ক্লাছ কৰি? বহুত ডাঙৰ এটা মেৰাথন, আৰু পেনেলৰ প্ৰব্লেমটো হোৱাটো ডাঙৰ কথা নহয় বাৰু, এইটো হৈয়ে থাকিব, কাৰণ দ্য থিং ইজ ডেট PPTটো বহুত দীঘল PPT হয় ন, দীঘল PPTত এইবোৰ প্ৰব্লেম আহি যায়, ঠিক আছে? খানা চানা খাই দিব পাৰে, আপোনালোকে খাই দিব পাৰে, যদি আপোনালোকে খাব বিচাৰিছে, হয়নে? আমি অকণমান ৰেষ্টটো লৈ ল'ম তেতিয়ালৈকে।
হল স্টার্ট করো আমার ফিরোজ ভাইটি আছে যেহেতু চিন্তা নাই সলিউশন থাকিবই য'ত ফিরোজ আছে তাতে টেকনলজি ৰিলেটেড যিকোনো বস্তু হ'লে সলিউশন থাকিবই লাগিব loved it ফিরোজ আজি মই ফিরোজক কিবা এটা খুৱাম এতিয়া নেক্সট কুৱেশ্যন প্ৰিকেৰিয়াছ শব্দটোৰ সিনোনিম কি হ'ব অপশনছত দিছে কशियस क्रिटिकल पेरिलस एंड ब्रिटल भगवान भी बोल रहे थोड़ा आप रेस्ट ले लो एटु कारणे मुक অকমান টাইম কি কৰিলে ভগৱানে ৰেষ্ট দিলে হয় না আপোনালোককো দিছে আমাক দিছে যে অকমান ৰেষ্ট লৈ লওক তাৰ পিছত আকৌ কন্টিনিউ কৰক হয় না ওকে সো প্ৰিকেৰিয়াছ শব্দটোৰ যদি আপোনালোকে সিনোনিম লব যায় কशियस লব ক্রিটিক্যাল লব পেরিলাস লব নে ব্রিটল লব কাৰণ প্ৰিকেৰিয়াছ শব্দৰ মিনিংটো কি এটু আগতে মনত কৰক হোৱাট ইজ দ্য মিনিং অফ দি ওয়ার্ড প্ৰিকেৰিয়াছ যদি মিনিংটো বুজি পাইছা তেতিয়া হলে অপশন পটককে উঠাব পাৰি বেছি সময় না লাগে কারেক্ট আনসারটো ধৰিব পাৰিবনে কি হ'ব কারেক্ট আনসারটো ধৰিব পাৰিবনে কি হ'ব ইয়েস বহুত মানুহ গুছি গ'ল আকৌ বহুত মানুহ ৰৈও গৈছে তো যোন ৰৈ গৈছে হিয়তে হল মেইন মানুহ যেটো জীৱনত পেশেন্স বস্তুটো জানে নাইস পেশেন্স বস্তুটো জীৱনত আছে Okay. Precarious mane hol insecure kind of a person. Jibor manu insecure thake ba bostubur jetia insecure hoi thake. Jetu bostu certain hoi na thake amar jibonot je hobo ne no hobo. Kono certainty nai. Hetu bostu kami precarious buli ko. Ako precarious or jodi ami tenekwa synonym lobo jao ami perilous buli kobo paru. Ami ki buli kobo paru? Perilous buli kobo paru? Yes. Uncertain, sure নহয়, insecure type, এনেকুৱা ধৰণৰ বস্তু ঠিক আছে dangerous কেতিয়াবা dangerous ফৰ্মেটতো ইউজ কৰা হয় কেতিয়াবা dangerously ফৰ্মেটতো ইউজ কৰা হয় yes next infamy শব্দটোৰ synonym কি হ'ব dishonor glory integrity and reputation okay so correct answer to ki hobo kobo lage correct answer to ki hobo kobo lage next question on the screen infamy শব্দটো আপোনালোকে কোনটো ক্ষেত্ৰত ইউজ কৰিব পাৰিব কাৰণ infamy আপোনালোকক synonym হুদিব দিছে infamy আমি ইউজ কৰো যেতিয়া আমাৰ dishonor related কিবা বস্তু থাকে dishonor okay তেতিয়া আমি infamy শব্দটো ইউজ কৰি থাকো a হৈ যাব correct answer জুনে a টো লৈছে absolutely correct next question masterly শব্দটোৰ synonym কি হ'ব options of this crafty skillful meaningful and cruel eto moi homework di asu apnaloke comment section on answer to di dibo next question scintillating শব্দটোৰ synonym কি হ'ব scintillating শব্দটোৰ synonym কি হ'ব smoldering হ'ব glittering হ'ব touching hobo ne warming hobo very nice question it's a kind of a commonly asked question okoman tan lage bohutor kintu etu hudi thake proshno tu so correct answer to apnalokor kobo lage scintillating shobdotur synonym jodi apnaloke lobo chai tetia hole yate correct answer to kunchu hobo answer to ziliki ase ki hoi jabo correct answer kobo lage yes everyone scintillating শব্দটো হল scintillating এটোৰ synonym কি হ'ব যেতিয়া কিবা এটা বস্তু scintillating মানেটো হৈছে আগতে বুজি লওক scintillating মানে হল যেতিয়া কিবা এটা বস্তু shine কৰে ঠিক আছে shining very brightly কিবা এটা বস্তু যেতিয়া খুব ধুনিয়াকে শাইন কৰে খুব ধুনিয়াকে জিলিকি থাকে ঠিক আছে খুব ধুনিয়াকে শাইন কৰে খুব ধুনিয়াকে জিলিকি থাকে হেতু বস্তুক আমি scintillating বুলি কব পাৰো ওকে সো ইয়াতে এটা বস্তু যেটো জিলিকি থাকা আমাক বুজাইছে আৰু হেতু হ'ব আমাৰ বি দ্যাট ইজ glittering হৈ যাব আমাৰ কারেক্ট আনসার নেক্সট কোয়েশ্চন tepid শব্দটোৰ synonym কি হ'ব what is the synonym of the word tepid hot warm cold boiling kuntu hoi jabo correct answer tepid শব্দটোৰ মই যিমান জানো lukewarm বুলি বুঝায়
লিউকৱাৰ্ম বুলি বুজা আৰু লিউকৱাৰ্ম তেনেকুৱাকেতো একো মই দেখা নাই লিউকৱাৰ্ম তেনেকুৱাকে মই একো দেখা নাই কাৰণ আমি ডাইৰেক্ট হটও ক'ব নোৱাৰো ডাইৰেক্ট কোল্ডও ক'ব নোৱাৰো বয়লিংও হ'ব নোৱাৰে ৱাৰ্ম বুলি ক'ব পাৰিব কোল্ড নহব এক্সট্ৰিমটো না যায় আমাৰ কোল্ডতো না যাব এক্সট্ৰিম হটতো না যাব ঠিক আছে কারেক্ট আনসার হব বি দ্যাট ইজ ওয়ার্ম বিকজ লিউকৱাৰ্ম মিনিংটো এক্সাক্ট মিনিংটো হয় লিউকৱাৰ্ম যেটো টেম্পারেচার থাকে হেতুক আমি টেপিড বুলি ক'ব পাৰো টেপিড ওকে সো ইয়াতে তেনেকুৱা লিউকৱাৰ্ম অপশন দিয়া নাই যে হেতু আমি বি টুৰ লগত যাম বাকি অপশনস কেটাৰ লগত না যাও নেক্সট কোৱেশ্চন voracious to কৰাইছো নেকি কৰোৱা নাই voracious শব্দটোৰ সিনোনিম এইটো কোৱেশ্চন বহুত বাৰ আহিছে বহুত এক্সামত আহিছে commonly asked questionৰ মাজত এইটো এটা কোৱেশ্চন হয় অপশনছত দিছে wild greedy angry and quick কোনটো হৈ যাব কারেক্ট আনসার ক'ব লাগে voracious শব্দটোৰ সিনোনিম কি হ'ব voracious শব্দটোৰ সিনোনিম কি হ'ব voracious শব্দটোৰ সিনোনিম কি হ'ব ক'ব লাগে voracious মানে কি লোভ যাৰ বহুত লোভ আছে ওকে যেকোনো বস্তু দি দিলে হেতে সেই বস্তুটো খাই লব মানে কন্ট্ৰোল কৰিব নোৱাৰে আৰু greedy kind of behavior বুলি ক'ব পাৰো আমি greedy kind of behavior বুলি আমি ক'ব পাৰো তো তাৰ যদি আমি সিনোনিম লব যাও আছে নে নাই ওয়ার্ড আছে greedy শব্দ আছে কারেক্ট আনসার হৈ যাব বি ওকে সো আপোনালোকে অলৰেডি বহুতখিনি কৰিছে সিনোনিমস এতিয়া অকমান আপোনালোকক বেলেগ এটা কিবা কৰাব লৈ যাও ঠিক আছে কোৱেশ্চনস গুটেখিনি হ্যাক কৰিবই লাগিব আজি কম্পালসৰি কাৰণ এইখিনি যদি আপোনালোকে হ্যাক কৰি লব পাৰে তেতিয়া হলে কোনেও টক্কৰ দিব নোৱাৰিব ওকে চলো এটু কক the custom of having many wives এটুক আমি কি বুলি কও monogamy বুলি কও bigamy বুলি কও polygamy বুলি কও নে matrimony বুলি কও very easy question commonly repeated ji ক'ব বিচাৰে আপোনালোকে ক'ব পাৰে এটু question আহি আছে আহি থাকে আৰু সবতে এটু নিমকৰ নিচিনা চলি থাকে সবতে নিমকৰ নিচিনা চলি থাকে ক'ব লাগিব কারেক্ট আনসারটো কি হ'ব কারেক্ট আনসারটো কি হ'ব ক'ব লাগিব yes নিমকৰ নিচিনা ক'ব পাৰে সবতে থাকে সবতে চলি থাকে আৰু এটো সো yes কারেক্ট আনসারটো পলি আমি এটো কি বুলি কও কনফিউজ নহব হেতুক আমি মনোগেমি বুলি নকও বিগেমি বুলি নকও আমি এটো কি বুলি কও পলিগেমি বুলি কও পলি p o l y polygamy next opposed to grave or sudden change যেকোনো বস্তুক যদি আমি আপুনি এটা চেঞ্জেস হৈ আছে আৰু সেই বস্তুটো পটককে যেতি আপুনি একসেপ্ট নকৰে এনেকুৱা ধৰণৰ বস্তুক আপুনি স্ট্যাটিক বুলি ক'ব নে রিভলিউশনারি বুলি ক'ব নে কনজারভেটিভ বুলি ক'ব নে ইভলিউশনারি বুলি ক'ব কারেক্ট আনসারটো কোনটো হ'ব ক'ব লাগে আকৌ পঢ়ি দি আছো opposed to grave or sudden change হেতুক আপোনালোকে কি বুলি ক'ব এটা শব্দত কি বুলি ক'ব yes এটা শব্দত আপোনালোকে হেতুক কি বুলি ক'ব এটা শব্দত আপোনালোকে হেতুক কি বুলি ক'ব কনজারভেশন বুলি কৈছে yes কনজারভেশন টু নহয় ইয়াতে আমাৰ এটা অপশন দিছে কনজারভেটিভ এটুক আমি কনজারভেটিভ বুলি কও যেতিয়া যে কোনো এটা চেঞ্জেসক আমি পটককে একসেপ্ট নকৰো আমি অপোজ কৰো বাধা দিও হেতুক আমি কি বুলি ক'ব পাৰো আমি কনজারভেটিভ বুলি ক'ব পাৰো নেক্সট কোৱেশ্চন the policy of extending a country's empire and influence the policy of extending a country's empire and influence hetuk ami ki buli ko imperialism buli ko capitalism buli ko internationalism buli ko ne communism buli ko which one will be the correct answer the policy of extending a country's empire and influence hetuk ami ki buli kobo paru imperialism বুলি ক'ব পাৰো নে capitalism বুলি ক'ব পাৰো নে internationalism internationalৰ ক্ষেত্ৰত কি ফেক্টৰছ আমাৰ ইনক্লুডেড হয় এন্ড লাষ্টত দিছে আপোনালোকক communism কারেক্ট আনসারটো দিব
কারেক্ট আনসারটো দিব এন্ড হিয়ার ইট ইজ টকিং অ্যাবাউট হোয়াট কান্ট্রিৰ যেটো এম্পায়াৰ হয় বা কান্ট্রিৰ যেটো ইনফ্লুয়েন্স হয় হেতুৰ এক্সটেন্ড কৰাৰ কথাটো কৈছে ঠিক আছে তো হেতুক আমি কি বুলি ক'ব পাৰো হেতুক আমি কি বুলি ক'ব পাৰো পাৰিছে ভেৰি গুড এটো মই কৰাইছিলো ক্লাছত ইম্পেৰিয়েলিজম বুলি কোৱা হয় এটোক আমি কি বুলি ক'ব পাৰো ইম্পেৰিয়েলিজম বুলি ক'ব পাৰো নেক্সট কোৱেশ্চন the branch of medical science which deals with the problem of the old যেটো medical science or branch বুঢ়া মানুহৰ প্ৰবলেমবোৰ লৈ ডিল কৰি থাকে ওকে বুঢ়া মানুহৰ কি প্ৰবলেম আছে বুঢ়া মানুহবোৰৰ কি কারেক্ট আনসারটো কি হৈ যাব পাৰিছে পাৰিছে এটো কিন্তু আহিছে বহুত এক্সামত মই নিজৰ চকুদি দেখা পাইছো আহিছে বুলি সো yes কারেক্ট আনসার হৈ যাব আপোনালোকৰ নাম্বাৰ বি will be the correct answer মনত ৰাখিব ইয়াতে যেটো কোড ওয়ার্ড হয় এটো হ'ব old বুঢ়া মানুহৰ বস্তুবোৰ ওকে নেক্সট কোৱেশ্চন something which militates against common sense এটোক আমি কি বুলি কও absurd বুলি কও abracadabra বুলি কও aberration বুলি কও নে abnegate বুলি কও this is a question which is from previous year question paper এটো এটা question paper পৰা প্ৰশ্ন লোৱা হৈছে এটো আহিছে মোৰ যিখিনি মনত আছে এটো আহিছে তো এইটো পাৰ্টিকুলাৰ বস্তুক আপোনালোকে কি বুলি ক'ব এটো পাৰ্টিকুলাৰ বস্তুক আপোনালোকে কি বুলি ক'ব yes everyone বি নহয় abracadabra কোনে কৈছে abracadabra নহব ভুল হৈছে কারেক্ট আনসার কি হ'ব absurd নহয় abracadabra নহয় কারেক্ট আনসার কি হৈ যাব aberration বুলি কোৱা হয় কিসনে লিয়া নাম্বার বি just because it is not going with your common sense ये abracadabra बन जाएगा ये कैसे होगा भाई नहीं होता ऐसा next to help a wrongdoer and be an accessory to his crime আচ্ছা अगर ऐसा किए हो जिंदगी में এনেকুৱা যদি কৰিছে আপোনালোকে জীৱনত তেতিয়া হলে আপোনালোকে নিজক কি বুলি ক'ব to help a wrongdoer okay and be an accessory to his crime এনেকুৱা ধৰণৰ মানুহক আমি abet বুলি কম নে alibi বুলি কম নে ebat বুলি কম নে abet বুলি কম কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার হেতু ক'ব লাগে কোনটো হৈ যাব কারেক্ট আনসার এটো ক'ব লাগে to help a wrongdoer and be an accessory to his crime একটা ভুল কাম কৰি আছে হেতু মানুহক আপুনি সাপোর্ট কৰি আছে তাৰ লগত you be an accessory to his crime so correct answer কি হৈ যাব ভুল হৈছে বহুত ভুল হৈছে এনেকুৱা ধৰণৰ মানুহক আমি abet বুলি কও abet abet will be the correct word এটো আহিছে previous year question paper next making up the mind to act after deliberate thought okay এটুক আমি কি বুলি ক'ব পাৰো এটা শব্দত এনেকুৱা ধৰণৰ এক্টিভিটি এনেকুৱা ধৰণৰ অ্যাকশনক এটা শব্দত আমি কি বুলি ক'ব পাৰো copious বুলি কম নে conscious বুলি কম নে conscientious বুলি কম নে consensus বুলি কম এটো কোৱেশ্চন আপোনালোকক মই দিম হোমৱৰ্ক এটো কোৱেশ্চন কি দিম মই আপোনালোকক হোমৱৰ্ক কাৰণ গুটেকেটা শব্দ আছে সি আপোনালোকে কারেক্ট আনসারটো ক'ব লাগিব ইয়াৰ পৰা কোনটো হৈ যাব কারেক্ট আনসার question very easy হয় ইমানো টান নহয় but options ত পৰা আপোনালোকে কারেক্ট আনসারটো লব লাগে next the manner in which one conducts oneself এনেকুৱা ধৰণৰ ম্যানাৰ যদি আপুনি নিজক নিজে কৰি আছে তেতিয়া হলে এটো আপুনি ডাইগ্ৰেছ কৰিছে নে ডিমিনৰ কৰিছে নে ডিসক্রাইব কৰিছে নে ডিসক্রিট কৰিছে কারেক্ট আনসারটো ক'ব কি হৈ যাব কারেক্ট আনসারটো ক'ব কি হৈ যাব yes everyone correct answer to kobo ki hoi jabo yes correct answer to kobo ki hoi jabo ki koise it's a kind of a manner jetu one ki kore nije nijok ketia ba tenokwa ke koribo para jay enekwa dhoroner bostuk eta shobdo di jodi ami kobo chao tetia hole disene baru answers এনেকুৱা ধৰণৰ বস্তু যদি আমি কৰিব যাও এটা শব্দত আমি কি বুলি কও ডিমিনৰ বুলি কও কি বুলি কও আমি এটোকে ডিমিনৰ D E M E N O U R next question to defy with open content disobey kora etu bostuk apnaloke flay buli kobo eta shobdot filch buli kobo flout buli kobo ne flaunt buli kobo yes correct answer to ki hobo koi diok to defy with open content and disobey hetuk apnaloke eta shobdot flay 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 ne filch ne flout ne flaunt so okay ate options gute geta apnalokor f word di likha ase ইয়াৰ পৰা যে কোনো এটা হৈ যাব কারেক্ট আনসার yes আপোনালোকে কি দিছে আনসার
ফ্লন্ট কেনেকুৱা হ'ব এটো বস্তু ফ্লন্ট কৰা বস্তু হয় জানো ভুল হৈছে ফ্লন্ট নহয় ভুল হৈছে ফ্লন্ট নহয় গাইজ ফ্লন্টটো ভুল লিখিছে আপোনালোকে बेलेग ऑप्शन এটা লক डी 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 बहुते डी ये क्या फ्लॉन्ट करने वाला चीज है क्या है भगवान की কয় ডিজবে কৰা এটো ফ্লন্ট কৰা যদি হয় আপোনালোকৰ কাৰণে তেতিয়া হলে মই আৰু কি কম ফ্লাউট হ'ব আনসাৰ FLOUT হ'ব আপোনালোকৰ কাৰেক্ট আনসাৰটো বাট দেন মই ইয়াতে শক খাইছো আপোনালোকে ডিজবে শব্দটো দেখা পালে তথাপি আপোনালোকে ফ্লন্ট শব্দটো ইউজ কৰি আছে ডিজবে বস্তুটো ফ্লন্ট কৰা বস্তু নহয় এনিবডি which disobey he or she is mannerless এটা শব্দ ঠিক আছে নেক্সট a mistake তাৰ পিছত দিছে an error ওকে তো এনেকুৱা ধৰণৰ বস্তুক এটা শব্দ দি বুলি কলে কেনেকুৱা কব very interesting question very interesting to আহিছে fat বুলি কব fox আচ্ছা এটো কোৱেশ্চন আপোনালোকৰ PYQ ৰ পৰা কোৱেশ্চন হয় মই সোৱাৰ লগে লগে গম পাইছো এই কেটামান কোৱেশ্চন চাগে আমাৰ PYQ ত অলৰেডি আহিছে মই যেতিয়া কোৱেশ্চন পেপাৰ চাইছিলো মনত পৰি আছে মোৰ সো এই কেটা কোৱেশ্চনৰ আপোনালোকৰ প্যাটাৰ্নটো চাবচোন অকমান সাইন্টিফিক টার্মস ইউজ কৰা আছে অকমান তেনেকুৱাকে স্পেসিফিক টার্মস কিছুমান ইউজ কৰা আছে ইন্ডিভিজুয়াল টার্মস অ্যাক্টিভিটি অ্যাকশন বিহেভিয়ার এনেকুৱা ধৰণৰ কিছুমান টার্মস ইউজ কৰা আছে মানে এনেকুৱা ধৰণৰ বস্তুবোৰ আহাৰ চান্সেস আছে তো এইবোৰ অকমান পঢ়ি যাব ঠিক আছে সো এইটো পার্টিকুলার আনসারটো হৈ যাব আপোনালোকৰ বি যদি লৈছে অ্যাবসলিউটলি কারেক্ট বি হৈ যাব আপোনালোকৰ কারেক্ট আনসার কাৰণ মিস্টেক বা এৰৰক আমি তেনেকুৱাকে এটা শব্দত এইটো বুলি ক'ব পাৰো হৈছে মিলিছে বি হৈ যাব ইয়েস বহুতে লৈছে বি ভেরি গুড এ মোমেন্ট which is not appropriate or timed well এনেকুৱা ধৰণৰ মোমেন্ট এনেকুৱা ধৰণৰ পৰিস্থিতি এনেকুৱা ধৰণৰ সিচুৱেশনক আমি কি বুলি কও inapt বুলি কও inopportune বুলি কও inane বুলি কও নে inappropriate বুলি কও কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার কব লাগে yes কোনটো হৈ যাব কারেক্ট আনসার কব লাগে দেখা পাইছে অলৰেডি দেখা পাইছে Question কি কৈছে a moment which is not appropriate যেটো moment appropriate নহয় একদমই মানে আমি গম পাইছো আৰু যে এটো appropriate এটা moment হবই নোৱাৰে and it is not timed well এনেকুৱা ধৰণৰ মোমেন্টক আমি inopportune বুলি কও কি বুলি কও আমি inopportune যদি আপোনালোকে বি অপশনটো লৈছে absolutely correct কোনোবাই বেলেগ ললে ঠিক কৰি লব খালি next question rock solidified by molten lava Rocks solidified by molten lava হেতুক আমি কি বুলি কব পাৰো igneous বুলি কও basalt বুলি কও metamorphic বুলি কও নে granite বুলি কও কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার yes rock solidified by molten lava এটো মই কৰাইছিলো নেকি ক্লাছত কোনবা এটা ক্লাছত মই কৰাইছো বেলেগ আনসার আহিছিলে সি বুলি কৈছে দেখোন সি টু কেনেকুৱা হ'ব ভুল হৈছে সি নহয় ভুল হৈছে igneous বুলি কোৱা হয় সি কিয় কৈছা মেটামৰফিক কোৰ পৰা আহিল মেটামৰফিক মই তথাপিও ধৰিলো হয় বেসাল গ্ৰানাইট লৈছা তেতিয়া হলে বেলেগ কথা igneous will be the correct answer ভুল হৈছে next question a life story of a person written by another person আপোনালোকৰ লাইফ ষ্টৰী যদি কোনোবা বেলেগে লিখে ধৰিলক মেমে লিখি আছে তো মেমক আপোনালোকে কি বুলি কব প্ৰথম কথা আৰু যেটো লিখিছো হেতুক আপোনালোকে কি বুলি কব এছে বুলি কব ষ্টৰী বুলি কব অটোবায়োগ্ৰাফি বুলি কব নে বায়োগ্ৰাফি বুলি কব মনত ৰাখিব নিজৰটো নিজে লিখা নাই কিন্তু ওকে মেমেও নিজৰটো নিজে লিখা নাই আপুনিও আপোনাৰ নিজৰটো লিখা নাই মেমে কি কৰিলে আপোনাৰটো লিখিলে এতিয়া এনেকুৱা সিচুৱেশনত এই পাৰ্টিকুলাৰ বস্তুটোক আপোনালোকে কি বুলি কব বায়োগ্ৰাফি বুলি কব very easy next fear of closed spaces fear of closed spaces ok ami ki boli ko fear thaka questions bur apnaloke basically sai jabo phobia thaka questions bur ahar chances ase beleg phobias ase aru heibur sai jabo tar pora common pabo pare claustrophobia agoraphobia hallucination and obsession kuntu hoy jabo correct answer yes কি বুলি কোৱা হয় ক্লোজ স্পেসেস সিসি বহিব যদি ক্লস্ট্ৰোফোবিয়া হৈ যাব আমাৰ কারেক্ট আনসার নেক্সট কোয়েশ্চন এনিমেল দ্যাট ফিডস অন গ্রাস ভেরি ইজি আই ক্যান স্কিপ দিস কোয়েশ্চনস আরাম সে
যেটো এনিমেলছে গ্ৰাছত ফিড কৰে এনেকুৱা এনিমেলছ আমি সৰু থাকোতে পঢ়িছিলো সৰু থাকোতে আমাক এইবোৰ শিকোৱা আছিলে আৰু হেতুক আমি কি বুলি কও হাৰ্বিভৰাছ এনিমেলছ হয় না নাম্বাৰ বি হৈ যাব আমাৰ কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন গভৰ্নমেন্ট বাই এ স্মল গ্ৰুপ of all powerful persons okay সব যিকেটা মানুহ আছে গুটেকেটা মানুহ পাৱাৰফুল হয় কিন্তু সেই গভৰ্নমেন্টটো বনোৱা হৈছে এটা স্মল গ্ৰুপ দি আৰু সেই গ্ৰুপটোত সব পাৱাৰফুল মানুহ বিলাক আছে এনেকুৱা গভৰ্নমেন্টক আপোনালোকে অটোক্ৰেসি বুলি কব অলিগাৰ্কি বুলি কব এনাৰ্কি বুলি কব নে মনাৰ্কি বুলি কব গভৰ্নমেন্ট ৰিলেটেড প্ৰশ্ন আহাৰ চান্সেস আছে গভৰ্নমেন্ট ৰিলেটেড প্ৰশ্ন আহাৰ চান্সেস বহুত বেছি হাই আছে আপোনালোকে চাই যাব দে কমন পঢ়াৰ 110% sure very good যেতিয়া আমি তেনেকুৱাকে পাৱাৰফুল পাৰ্সনস দেখা পালো গ্ৰুপ দেখা পালো আৰু এনেকুৱা গভৰ্নমেন্টৰ কোৱেশ্চন হয় সো আমি লগালগ আনসাৰটো ধৰিব লাগিব আনসাৰটো হৈ যাব আমাৰ oligarchy very good everyone next question a remedy for all diseases etu moi koraisu answer to dibo lage antiseptic narcotic pension alcohol kunto hoi jabo correct answer jetu remedy sob disease or karone use kora hoy ba tenekuake to hetu ami eta particular শব্দত কি বুলি কব পাৰু এটা particular শব্দত আমি কি বুলি কব পাৰু antiseptic বুলি কও নে বেলেগ শব্দ কিবা হবো আমাৰ কি হৈ যাব correct answer ধাৰাধাৰ answer আহিব লাগে ধাৰাধাৰ answer আহিব লাগে very good everyone correct answer হৈ যাব আমাৰ number C will be the correct answer okay আমাৰ তো বাকি আছে ক্লাছৰ আৰু সাৰপ্ৰাইজ বাকি আছে কৰি থাকক questions next a folding umbrella generally used by ladies যেটো folding umbrella use কৰা হয় ladies or মানে ladies এ use কৰে এনেকুৱা ধৰণৰ ছাতি umbrella আৰু সো এটুক আমি parasol বুলি কও aviary বুলি কও নে normal umbrella বুলি কও নে brolly বুলি কও কোনটো হৈ যাব correct answer কোনটো হৈ যাব correct answer কব লাগে yes everyone কি বুলি কোৱা হয় এনেকুৱা ধৰণৰ umbrella যেটো umbrella ladies এ use কৰি থাকে okay ladies এ use কৰে এনেকুৱা ধৰণৰ umbrella এটো umbrella আমি কি বুলি কব পাৰু আমি কি বুলি কব পাৰু yes কি বুলি কব পাৰা যায় এনেকুৱা ধৰণৰ umbrella পাৰিছে কি হৈ যাব correct answer parasol parasol will be the correct answer মিলিছে next question আচ্ছা এটু আপোনালোকৰ কাৰণে এটা সৰু কোট মই আনিছিলো বাৰু কোটটো কি লিখা আছে আপোনালোকে পঢ়িব কোটত কি লিখা আছে চাওকচোন এবাৰ পঢ়িব খালি জাস্ট পঢ়িলে enough more than enough it doesn't matter what others are doing hana it matters what you are doing মানুহে কি কৰি আছে মোৰ ফ্ৰেন্ডে পঢ়ি আছে নে নাই মোৰ ফ্ৰেন্ডে কেতিয়া পঢ়িব মানুহে কেতিয়া পঢ়িব মানুহে কেতিয়া প্ৰিপাৰেচন ষ্টাৰ্ট কৰিব মানুহৰ জীৱনত কিমান কি আছে মানুহৰ জীৱনত পইচা আছে নে নাই মানুহৰ জীৱনত চাকৰি আছে নে নাই মানুহৰ জীৱনত কি আছে নে নাই হেতু লৈ কিন্তু আমাৰ জীৱনত মেটাৰ হ'ব নালাগে হেতু লৈ আমাৰ জীৱনত চিন্তা থাকিব নালাগে আমাৰ যদি চিন্তা থাকিব লাগে জীৱনত হেতু হ'ব লাগে আমাক লৈ ওকে নিজক লৈ ঠিক আছে তো যদি আপোনালোকৰ এনেকুৱাকে মাথাটো কেতিয়া বেলেগৰ তাত গুছি যায় যদি যায় আৰু তেতিয়া হলে নিজক সদায় এটো কৈ থাকিব যে যাতে মই নিজৰ ওপৰত নিজে ফোকাস কৰিব পাৰো আৰু আমাৰ মোৰ যাতে তেনেকুৱাকে মাইন্ডটো ডাইভাৰ্ট নহয় until and unless আপোনাৰ মাইন্ড ডাইভাৰ্ট নহব তেতিয়ালৈকে আপুনি কিন্তু সব ধুনিয়াকে কৰিব পাৰিব the moment আপোনাৰ মাইন্ডটো ডাইভাৰ্ট হ'ব আপুনি ফোকাস কৰিব নোৱাৰে আৰু এটো হসা কথা হয় তো এটো কোড আপোনালোকৰ কাৰণে আনিছো যে মানুহে কি কৰি আছে মানুহে কি কৰা নাই হেতু মেটাৰ হ'ব নালাগে জীৱনত যেটো সবচেয়ে বেছি মেটাৰ কৰে আপোনাৰ জীৱনত এটো হল আপুনি নিজে ওকে সো হেই বস্তুটো আপুনি গুৰুত্ব দিব বেছিকে ঠিক আছে আৰু হেই গুৰুত্ব যেতিয়া আপোনাৰ দিয়া ষ্টাৰ্ট কৰিব জীৱনত তেতিয়া চাব বহুত বস্তু আপোনালোকে ধুনিয়াকে ফিক্স কৰিব পাৰি আছে এটো হ'ব পাৰে আপোনালোকৰ ফ্যামিলি এটো হ'ব পাৰে আপোনালোকৰ ৰিলেচন এটো হ'ব পাৰে আপোনালোকৰ ফাইনান্সেস এটো হ'ব পাৰে আপোনালোকৰ বিভিন্ন ধৰণৰ এক্সামস যে কোনো বস্তু ধুনিয়াকে আপোনালোকে হ্যান্ডল কৰিব পাৰিব যেতিয়া আপুনি নিজক ফোকাস কৰিব নিজক ভাল পাব নিজক সময় দিব আপুনি যদি নিজক সময় দিয়া নাই ঠিক আছে আজি দিনটোত চাও কিমান ষ্টুডেন্টে ক্লাস চাই আছে মেমে আহি ধুনিয়াকে ক্লাসটো কৰি আছো লাইভত এতিয়া হ'ব পাৰে গধুলি চাব পাৰে বহুতে কিন্তু এতিয়া বহুত এনেকুৱাটো ষ্টুডেন্ট আছে যোনে এনেও বহি আছে ফ্ৰীলি কিন্তু সোৱা নাই ক্লাসটো হ'ব পাৰে এনেকুৱাকে ঠিক আছে সো সদায় at the end of the day এটো মনত ৰাখিব যে আপুনি নিজৰ কাৰণে কিমান কৰিব পাৰি আছে ওকে আপুনি নিজক কিমান দিব পাৰি আছে because at the end of the day it matters the most বাকি মানুহে কি কৰি আছে মানুহে কি কৰিব গৈ আছে মানুহে কি পালে জীৱনত হেতু মেটাৰ কৰিব নালাগে মনত থাকিব
বলক আমি নেক্সট প্যাটাৰ্ণত যাওঁ বহুত ধুনীয়াকৈ আপোনালোকে কোৱেশ্চনছবোৰ কৰিছে বাৰু Next question. Synonym দিছে আপোনালোকক trivial. Trivial শব্দটোৰ synonym আপোনালোকে ইয়াৰ পৰা কোনটো ল'ব? Trivial শব্দটোৰ synonym আপোনালোকে ইয়াৰ পৰা কোনটো ল'ব? Significant হ'ব আপোনালোকৰ correct answer. নে momentous হ'ব আপোনালোকৰ correct answer. নে unimportant হৈ যাব আপোনালোকৰ correct answer. নে critical হৈ যাব correct answer. মনত ৰাখিব শব্দটো দিছে আপোনালোকৰ trivial. এতিয়া ট্ৰিভিয়াল শব্দটো এটো আপোনালোকৰ PYQ কোৱেশ্চন হ'ব পাৰে এটো আপোনালোকৰ এটা PYQ কোৱেশ্চন হ'ব পাৰে ঠিক আছে এতিয়া ট্ৰিভিয়াল শব্দটো যদি আপোনালোকে সিনোনিম ল'ব যায় তেতিয়া হলে কোনটো শব্দক আপোনালোকে কনসিডাৰ কৰিব এজ দা কাৰেক্ট আনসাৰ yes everyone আনসাৰটো দিব very good আমার correct answer হৈ যাব unimportant যেটো বস্তু আমাৰ important নহয় হয়নে গুৰুত্ব দিব নালাগে insignificant বস্তুবোৰ which is not important বুলি ক'ব পাৰো বা আমি এনেকুৱা insignificant শব্দটো ইউজ কৰিব পাৰিম okay এনেকুৱা ধৰণৰ বস্তু আমি কি বুলি ক'ব পাৰো আমি trivial বুলি ক'ব পাৰো yes ক'ব পাৰো moving to the next question vagary আপোনালোকক অলৰেডি মিনিং টু ব্র্যাকেটত লিখি দিছে ইনপ্ৰেডিক্টেবল চেঞ্জ বুলি এতিয়া আপোনালোকে আনপ্ৰেডিক্টেবল চেঞ্জ বুলি কৈছে আপোনালোকে জাস্ট ক'ব লাগে এটোৰ সিনোনিম আপোনালোকে এটো অপশনছৰ পৰা কোনটো ল'ব অপশনছত দিছে caprice emptiness enthusiasm and truthfulness which one will be the correct answer vagary শব্দটোৰ সিনোনিম আপোনালোকে কোনটো ল'ব vagary শব্দটোৰ সিনোনিম আপোনালোকে কোনটো ল'ব yes everyone yes unpredictable change যেটো আপুনি প্ৰেডিক্ট কৰা নাছিলে যেটো আপুনি ভবা নাছিলে বাট বস্তুটো হৈ গলে আৰু চেঞ্জেসটো তেনেকুৱাকে হৈ গলে হেতুক আপোনালোকে vagary বুলি ক'ব পাৰে আৰু হেতুৰ সিনোনিম যদি আপোনালোকে ল'ব চাই হেতুক আপোনালোকে caprice বুলি ক'ব ঠিক আছে মুভিং টু দা নেক্সট কোৱেশ্চন কি দিয়া আছে repercussion আমি অলৰেডি কৰিছো কিন্তু ইয়াতে আপোনালোকে অকমান বেলেগ ধৰণৰ অপচন পাব পাৰে ন আৰু এটা বেলেগ শব্দ কৰিছিলো নেকি সো ইয়াতে repercussion শব্দটোৰ মিনিং হৈছে strong fallout যেটো আপোনালোকৰ অলৰেডি ব্র্যাকেটত দি দিছে অপশনছত দিছে আপোনালোকক reaction acceptance resistance and magnificent তো এই চাৰিটা অপশনছৰ পৰা কোনটো অপশন আপোনালোকে হে যেটো শব্দ দিছে ইয়াতে আমাৰ repercussion হেতুৰ সিনোনিম বুলি কনসিডাৰ কৰিব পাৰিব কোনটো শব্দ হৈ যাব আপোনালোকৰ কাৰেক্ট ওয়ান কোনটো শব্দ হৈ যাব আপোনালোকৰ কাৰেক্ট ওয়ান কৰিছো নেকি এনেকুৱা শব্দ কৰিছো নেকি এটো হোমৱৰ্কৰ নিচিনা কৰি লব পাৰিব তেতিয়া হলে যদি কৰিছো তো আপোনালোকে এটা হোমৱৰ্কৰ নিচিনা কৰি লব পাৰিব নেক্সট কোৱেশ্চন amicable means আমাক কি বুঝায় polite বা friendly যেটো মানুহ যেটো সিচুৱেশন আপোনাৰ কাৰণে বহুত বেছি friendly হয় যত আপুনি uncomfortable feel কৰি না থাকে বহুত স্মুথ থাকে সফট থাকে এনেকুৱা নেচাৰৰ পারসন বস্তু এটোক আমি amicable বুলি কও তো ইয়াতে অপশনস কেটা আপোনালোকে জাস্ট চাওক হা ইয়াতে মিনিংটো তো বুজি পালে আপোনালোকে বাট অপশনছত চাওকচোন কোনটো অপশন আপোনালোকে কাৰেক্ট বুলি কনসিডাৰ কৰিব পাৰে nebulous বুলি কৈছে abominable বুলি কৈছে harmonious বুলি কৈছে delicate বুলি কৈছে কোনটো হৈ যাব কারেক্ট আনসার yes কোনটো হৈ যাব কারেক্ট আনসার এটো ক'ব লাগে কোনটো হৈ যাব কারেক্ট আনসার এটো ক'ব লাগে কাৰণ মিনিংটো তো আমি বুজিয়ে পাইছো অলৰেডি মিনিংটো লিখি দিছে দুনিয়াকে হয়নে but then আমাৰ ইয়াতে অপশন উঠাব লাগে আৰু অপশন যদি আমি উঠাব যাও কারেক্ট আনসার যদি আপোনালোকে C2 লৈছে absolutely correct এটো হৈ যাব আমাৰ harmonious okay amicable যেটো শব্দ হয় তার যদি আপোনালোকে সিনোনিম ল'ব চাই তো সিনোনিম ঠিক আছে তার যদি সিনোনিমটো ল'ব চাই এটো আপোনালোকে কি বুলি ক'ব harmonious বুলি ক'ব next question quote
আচ্ছা কোট শব্দটোৰ মিনিং আপোনালোকে সাকে গমে পায় এতিয়া কোট শব্দটোৰ যদি আপোনালোকে সিনোনিম লব যায় তেতিয়া হলে কোনটো সাই বা সাইট আপোনালোকে ইয়াৰ পৰা উঠাব SIGHT সাইট লব SIGH সাই লব নে SUE সু লব নে CITE সাইট লব কোনটো হৈ যাব কারেক্ট আনসার হেতু কব লাগে সিনোনিম অফ দ্য ওয়ার্ড কোট Synonym of the word coat কি হৈ যাব correct answer coat আপোনালোকক যদি কোনোবাই কয় যে আপুনি এটা কিবা এটা কোট কৰি কোকচোন মানে আপোনাৰ কি বুঝাইছে আপুনি কিবা এটা কোট কৰি কোক এটো কথা যদি কোনোবাই কয় আপোনাৰ কি বুঝাইছে কি কৰিব দিছে কি কৰিব দিছে সাইট কৰিব দিছে সাই কৰিব দিছে SUE কৰিব দিছে নে সব এইবোৰ বস্তু আমি হোমোনিমছত পঢ়ি থাকো এইবোৰ বস্তু আমাৰ হোমোনিমছত ইনক্লুডেড হৈ থাকে আৰু এইবোৰ বস্তু আমি হোমোনিমছত পঢ়ি থাকো yes everyone correct answer হ'ব D that is sight sight means to find out okay to find out to take it as an example to quote the things right হেতুক আমি sight বুলি কব correct answer D হৈ যাব কোনোবা A B C লৈছে ভুল হৈছে next question in incarcerator আপোনালোকে synonym to কি হ'ব কব লাগে options of দিছে embodiment imprison release and rash এতিয়া চাৰিটা options ইয়া আছে আপোনালোকক খালি কব লাগে কোনটো হৈ যাব correct answer কোনটো হৈ যাব correct answer কব লাগে yes B বুলি কৈছে very good মিলিছে আগৰ questions সবৰ answer মিলিছে next question okay so নাই embodiment ভুল হৈছে correct answer হ'ব imprison imprison will be the correct answer synonymot আমি imprison use কৰিম ভুল হৈছে B Vidyutananda কৈছে Suravhi কৈছে yes very good next question seller seller CELLAR seller or synonym to আপোনালোকে ইয়াৰ পৰা কোনটো লব options ত কি দিছে চাও basement দিছে sub basement দিছে bunker দিছে hold দিছে কোনটো হৈ যাব correct answer কব লাগে কোনটো হৈ যাব correct answer কব লাগে CELLAR seller okay হেতুৰ synonym to কি হৈ যাব হেতুৰ synonym to কি হৈ যাব yes everyone CELLAR পাৰিছে yes এটুক আমি কি বুলি কও basement basement হৈ যাব আমাৰ correct answer moving to the next question drunk এতিয়া drunk শব্দটোৰ মিনিং আমি সবেই গম পাও কিন্তু drunk শব্দটোৰ ইয়াতে আপোনালোকে synonym লব দিছে options ত চাও কি কি দিছে inebriated দিছে guzzler দিছে alcoholic দিছে toss pot দিছে কোনটো হৈ যাব correct answer কোনটো হৈ যাব correct answer কব লাগে কোনটো হৈ যাব correct answer কব লাগে yes drunk শব্দটোৰ মিনিং আমি সবেই গম পাও but then আমাৰ ইয়াৰ পৰা option এটা উঠাব লাগিব and anything which is drunk means it is alcoholic right it is alcoholic right so yes correct answer কি হৈ যাব C will be the correct answer next question cerebral cerebral শব্দটো বহুত এক্সামত আহিছে already repeated questionৰ মাজত তেনেকুৱাকে এটো এটা question হয় তো cerebral শব্দটোৰ synonym আপোনালোকে কোনটো লব mental thinking intellectual and reasoning so which one will be the correct option kobo lage which one will be the correct option kobo lage yes everyone yes kuntu hoy jabo correct answer cerebral শব্দটোৰ লগত আপোনালোকে মাইন্ডৰ এটা তেনেকুৱাকে ৰিলেট কৰি ভাবিব পাৰিব আৰু ইয়াতে মাইন্ড বুলি কলে বহুত বস্তুৱে আহি যাব বাৰু but then ইয়াতে এটা স্পেসিফিক শব্দ আপোনালোকে ইউজ কৰিব পাৰে আৰু সেই শব্দটো কি হৈ যাব গেস কৰিব পাৰি যে জাকে কি দিছে আনসাৰ কি দিছে C very good C হৈ যাব mental নহয় correct answer হ'ব intellectual intellectual will be the correct answer because it is working as a synonym of the word cerebral okay next question postpone to যদি আপোনালোকে synonym লব যায় তেতিয়া হলে আপোনালোকে defy বুলি কব differ বুলি কব and advance কোনটো হৈ যাব correct answer postpone মানে কি এটা বস্তু যেতিয়া আমি পিছুৱাই দিও হয় না তো হেতুক যদি আমি তেনেকুৱাকে কব যাও তেতিয়া হলে আমি কোনটো অপচন লব পাৰিম কোনটো অপচন আমি লব পাৰো
Yes everyone, কোনটো অপশন আমি লব পাৰো? পিছপাই দিয়া, ক্যান্সেল কৰি দিয়া, এইবোৰ বস্তু আৰু কি হৈ যাব? Very good. I can see the correct answers. Correct answer hobo differ. D-E-F-E-R. Piswai dia, cancel kori dia. Enekwa bostu bo jeti ami piswai diu aru. Okay. Pierce. Okay. Etu hobdo bahut examot ahise. Etu synonym jodi apnaloke lobo chai. Options keta bhalke sabo. Afraid dise, religious dise, faithful dise, peaceful dise. Kunto option amar yate Pierce or tenekwa ke same synonym hisabe ami use koribo parim boli buji pai aso. Correct answer to dibo. Correct answer to dibo. Sobe diok. Question or answers keta sobe korok. Aru answers keta sobe diok. Okay. It is related with what? Religious. So yate already religious শব্দ to লিখাই আছে. লিখাই আছে. So correct answer কি হৈ যাব আমাৰ? B হৈ যাব আমাৰ correct answer. Next question. Abolish. Abolish শব্দটো যদি আপোনালোকে synonym লব যায়. Abolish শব্দটো যদি আপোনালোকে synonym লব যায়, কোনটো লব? Finish বুলি কব, cancel বুলি কব, complete বুলি কব, নে allow বুলি কব? Yes, abolish kora means what? If you are abolishing something, it means what? Are you starting the thing or you ending the thing? Are you starting the thing or you are ending the thing? Abolish kora ama ki bujhai? Tenekwa ke accordingly amar correct answer to lobo lage. Very good. Correct answer hoi jabo cancel. Cancel kora, hai na? Destroy, abolish, cancel. Next question, abandon. Abandon শব্দটোৰ synonym আপোনালোকে ইয়াৰ পৰা কোনটো লব? Options কেটা চাব ভালকে. Cherish, enlarge, forsake and keep. Cherish, enlarge, forsake and keep. Abandon শব্দটোৰ synonym কি হৈ যাব? Abandon শব্দটোৰ synonym কি হৈ যাব? Yes everyone. Abandon শব্দটোৰ synonym কি হৈ যাব? Abandon কৰিছো. আমি তোমাক abandon কৰিছো, কি কৰিছো? কৰিছো to কি? What's the meaning? Meaning to ধৰিব পাৰিলে আপোনালোকৰ synonym ওলাই আহিব. Cherish কৰা বুজাইছো, নে কিবা এটা বস্তু enlarge কৰা বুজাইছো, নে forsake কৰা বুজাইছো, নে keep. So yes, correct answer কি হৈ যাব? ধাৰত ধাৰ answer আহিব লাগে. Back to back answer আহিব লাগে. Yes everyone. Correct answer হৈ যাব আপোনালোকৰ forsake. F-O-R-S-A-K-E will be the correct answer. মিলিছে? মিলিছে? Next. Poultry. Poultry tour synonym যদি আপোনালোকে লব যায়, poultry tour synonym যদি আপোনালোকে লব যায়, কি বুলি কব? Sufficient বুলি কব, average বুলি কব, poetry বুলি কব, নে insignificant বুলি কব? কোনটো হৈ যাব correct answer? কোনটো হৈ যাব correct answer? Yes everyone. কোনটো হৈ যাব correct answer? এটা আহি থাকিলে skip কৰি দিবা. কোনটো হৈ যাব correct answer? Yes everyone. মই বেয়া পাও এটা আহিলে. আচ্ছা, এনেকুৱা সেম এটা শব্দ আমি আগতে কৰিছো. ভুল হৈছে গাইস. ABC correct হৈছে. ABC XYZ 007 এ যেটো আনসার দিছে, সির্ফ হেতু আনসার মোৰ correct লাগিছে, বাকি সবৰ ভুল হৈছে. Insignificant মই এটা শব্দ মই আপোনালোকক অকমান আগতে লিখি দিছিলো. সেম এটো নিচিনা poultry to use কৰিব পাৰিব synonymৰ ক্ষেত্ৰত. এটো নহয়, B নহয়, C নহয়. Next question. Busy. আচ্ছা, busy, it's a very easy word and আচ্ছা আপোনালোকে options কেটা চাওকচোন. Optioner পৰা আপোনালোকে busy যদি synonym to লব যায়, কি লব? Fast বুলি কব জানো? বা lazy বুলি কব? Lazy to busy লগত একদম opposite হৈ যাব, হয় না? Diligent আছে আৰু occupied আছে. এতিয়া কোনটো লব? লব কোনটো? Which one will be the correct answer? Yes, কোনটো হৈ যাব correct answer? খং উঠি থাকে নেকি খালি? Okay, busy মানে যেতিয়া ধৰি লওক এতিয়া আমাৰ মুখ যদি কোনোবাই কল কৰে মই busy থাকিম. busy থাকি মানে মই ক্লাস কৰাই আছো
until and unless it's a delivery bhaiya আহিলে তো কল কৰি থাকে হয় না নাই তেতিয়া OTP দিব লগিয়া হয় কিবা কিবি মাথা বেয়া কৰি দিয়ে তো এটু মানে একদম আৰ্জেন্ট আৰু উঠাব লগিয়া হয় ঠিক আছে but other than this you are occupied now এতিয়া আৰু বেলেগ আপুনি কোনোবাই কল কৰিলে আপোনাক নাপায় হয় না so correct answer হৈ যাব আমাৰ D that is occupied okay you are busy means you are what occupied I'm occupied by you all okay I'm occupied by this class ये delivery boy का बातें आ जाता है घुमा फिरा के चलो moving to the next question माथा खराब करके रखा है next question duplicity duplicity synonym কি হৈ যাব duplicity synonym কি হৈ যাব correct answer to ক clever নাহাইব দেই deceit repetition original কি হৈ যাব correct answer খানা সানা খাই ধুনিয়াকে ক্লাস কৰি আছে আৰু কি লাগে জীৱনটো ইমান ধুনিয়া আৰু আপোনালোকৰ বেয়া ফুটি আৰু জীৱনত হয় না নাই মই সদায় ভাত খোৱাৰ টাইমতে মেমৰ ক্লাস পাও আৰু মেমক সদায় ভাত খোৱাৰ টাইমতে ক্লাস দিয়ে মই যে আজি নিজে যে কিমান ঘন্টা হ'ল ক্লাস 3 ঘন্টা হৈ গল নেকি কিমান ঘন্টা হৈছে ফিৰোজিয়া অলৰেডি হ'লে 3 ঘন্টা 43 মিনিট 4 hours হৈয়ে যাব খোৱাৰ টাইমতে যে ক্লাস কৰি থাকো মেমে যে নুখোৱাকে কি খাইছো সবে কৈছে চকলেট খাই আছে মেমে চকলেট কি চকলেট খাইছো লেট মি শো ইউ গাইস কি চকলেট খাইছো জাস্ট টু ইউ নো মোৰ যাতে ডিহাইড্ৰেশন নহয় 1 रुपए का हैप्पीडेंट ओके যাতে মোৰ ডিহাইড্ৰেশন নহয় আৰু সবে কৈ আছে মেমে চকলেট খাই আছে ओके अभी समझ लो अगर टीचर्स इतना कष्ट करने के लिए रेडी है टीचर्स से যদি ইমান কষ্ট কৰিব কাৰণে ৰেডি আছে আপোনালোকে কিয় নকৰিব নিজক প্ৰশ্ন কৰিব আজি ৰাতি বহি ঠিক আছে এতিয়া ডুপ্লিসিটি মানেই হৈছে ফেক ওকে ফেক মানেই হৈছে ফলস মানেই হৈছে deceit okay কাৰণ এইবোৰ বস্তু যেটো মানুহ ডুপ্লিসিটি কৰিব হেতু deceit কৰিবই ধোকা দিব deceit কৰিব খেলিব তো এটো হৈ যাব আপোনালোকৰ কাৰেক্ট আনসাৰ টু বি হৈ যাব আপোনালোকৰ কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন relevant শব্দটো যদি আপোনালোকে সিনোনিম টু লব যায় তেতিয়া হলে আপোনালোকে ইম্পৰ্টেন্ট বুলি কব pertinent বুলি কব similar বুলি কব নে significant বুলি কব which one will be the correct answer relevant শব্দটোৰ correct answer আপোনালোকে important কব pertinent কব similar কব নে significant কব yes কি হৈ যাব correct answer মেম আপোনাৰ ঘৰ ক'ত বা মই নিজে নাজানো মোৰ ঘৰ ক'ত খালি এইখিনি জানো মা দেউতাৰ লগত আছো এটোৱে ঘৰ আৰু বাকি আৰু কি রাহুলে কৈছে মই নাই খোৱা আচ্ছা pertinent answer দিছে সবে pertinent very good relevant or লগত একদম ধুনিয়াকে আমাৰ সিনোনিমটো কোনটো বহি যাব ইয়াতে pertinent বহি যাব very good everyone পাৰিছে দেখো next question essential শব্দটোৰ মিনিং আমি সবেই গম পাও বাট দেন আমাৰ সিনোনিম লব দিছে অপশন চাবই লাগিব অপশন আৰু আমাৰ চাব নলুৱাকে আমি তেনেকুৱা আনসাৰ দিব নোৱাৰিম তো অপশনত কি দিছে চাওক unavoidable দিলে desirable দিছে advisable দিছে আৰু beneficial দিছে এতিয়া essential শব্দটো হল যেটো বস্তু আমাৰ কাৰণে প্ৰয়োজন ওকে essential তো সেই শব্দটোৰ লগত যদি আমি তেনেকুৱাকে সিনোনিমটো লব যাও সেই শব্দটোৰ মিলাই যদি আমি তেনেকুৱাকে সিনোনিম লব যাও কব গলে তো একদম সহজ হয় মিনিং বাট দেন ইয়াতে আমি কোনটো শব্দ উঠাম unavoidable desirable advisable beneficial যেটো বস্তু আমাৰ কাৰণে বেনিফিট দিব যেনেকুৱাকে এটো ক্লাস আপোনালোকৰ কাৰণে বেনিফিশিয়াল হয় আপোনালোকে এটো ক্লাস ভালকে কৰি ললে বহুতখিনি আপোনালোকে কালি পৰখি গৈ ধুনিয়াকে কৰি দি আহিব পাৰিব এডভাইজেবল হয় যেতিয়া কিবা এটা বস্তু আমি এডভাইস কৰো যে এটো চাব এনেকুৱা কৰিব এটো হল এডভাইজেবল ডিজায়াৰেবল মানে এটা আহা ঠিক আছে এই বস্তুটো আপুনি কৰিব বিচাৰিছে আপোনাৰ এই বস্তুটো যাতে হৈ যায় এটো হল ডিজায়াৰ বাট আনএভয়েডেবল হল যেটো বস্তুক আমি ইগনোৰ কৰিব নোৱাৰিম কাৰণ এটো প্ৰয়োজনীয় বস্তু সো এনেকুৱা মিলাই আপোনালোকে আনসাৰটো দিব লাগিব কাৰেক্ট আনসাৰটো হ'ব এ যদি আপোনালোকে কিবা বেলেগ অপচনছ লৈছে ভুল হৈছে নেক্সট কোৱেশ্চন ইভেন্চুৱেলি শব্দটো যদি আপোনালোকে সিনোনিম লব যায় তেতিয়া হলে আপোনালোকে কি বুলি কব ইনিশিয়ালি বুলি কব কুইকলি বুলি কব আল্টিমেটলি বুলি কব নে সাডেনলি বুলি কব কোনটো হৈ যাব কাৰেক্ট আনসাৰ yes everyone
কোনটো হৈ যাব কারেক্ট আনসার আমি এটা অকমান গ্রামারও কৰিম ঠিক আছে আমি আকৌ গ্রামাৰৰ ফালে গৈ আছো ইভেন্চুয়ালি শব্দটোৰ যদি আপোনালোকে সিনোনিম লব চাই ইনিশিয়ালি বুলি কব নে কুইকলি কব নে আল্টিমেটলি বুলি কব নে সডেনলি বুলি কব yes yes correct answer কি হৈ যাব ultimately very good C will be the correct answer next question diversion diversion শব্দটোৰ synonym কি হ'ব diversion শব্দটোৰ synonym কি হ'ব diversion শব্দটোৰ synonym কি হ'ব diversion শব্দটোৰ synonym কি লব amusement distortion deviation বাইলিং কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার ডাইভারশন শব্দটোৰ যদি আপোনালোকে সিনোনিম লব যায় তেতিয়া হলে এমিউজমেন্ট বুলি কব ডিস্টরশন বুলি কব ডেভিয়েশন বুলি কব নে বাইলিন বুলি কব নাও হোয়াট ইজ দ্য মিনিং অফ দি ওয়ার্ড ডাইভারশন ডাইভারশন শব্দটোৰ মিনিং কি বুঝায় আমাক কি বুঝায় ভালকে চাওকচোন কারেক্ট আনসারটো দিব ভালকে চাওক আনসার দিয়াৰ নামত পটককে এটা আনসার দি দিলে নহয় অকমান ভাবিব লগা আছে ডেভিয়েশন নহয় ভুল হৈছে এমিউজমেন্ট হ'ব কারেক্ট আনসার ভুল হৈছে নেক্সট কোয়েশ্চন ইনসলভেন্ট ইনসলভেন্ট শব্দটোৰ সিনোনিম কি হ'ব ইনসলভেন্ট শব্দটোৰ সিনোনিম কি হ'ব Options is a poor, bankrupt, penniless and broke. Yes. কি হৈ যাব correct answer? Bankrupt, bankrupt. Yes, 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 very good. B হৈ যাব আমাৰ correct answer. চলো এতিয়া আমি যাও অকমান আৰু আছে বাৰু এপিসোড কৰিম এতিয়া আমি গ্রামার কৰিম অকমান let's go to the grammar section everyone চলো fill in the blanks let's get ready for the grammar portion fill in the blanks চলো পানী খাই দিও মোবাইলৰ চাৰ্জিং হ্যাক পালে ওকে চার্জ তো কৰিব লাগিব কিয়ৰ আনসার বি দিয়া আছে ভগৱান জানে মই তো কোৱেশ্চনই দিয়া নাই অকমান লাষ্টৰ ফালৰ পৰা ষ্টাৰ্ট কৰো নেকি question his marks in history are higher than dash in English okay আপোনালোকৰ অপশনছত দিছে this this that that what and those আপোনালোকে তেনেকুৱাকে fill in the blanks প্ৰশ্নত আপোনালোকে verb based question পাব পাৰে আপোনালোকে pronoun based প্ৰশ্ন পাব পাৰে আপোনালোকে conjunction based প্ৰশ্ন পাব পাৰে আৰু ইমান টান লেভেলৰ নিদিয়ে easy moderate লেভেলত দিব ঠিক আছে সো এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পোৱাৰ চান্সেস বহুত আছে ঠিক আছে fill in the blanks fillers ঢেৰ আছে আমাৰ JAA question paperত সো ইয়াতে ক his marks in history are higher than dash in English বুলি যে কৈছে ইয়াতে correct answer to কি হ'ব ইয়াতে correct answer to কি হ'ব মার্কসৰ কথা কৈছে হয়নে সো ইয়াতে আপোনালোকে correct answer to কি কনসিডার কৰিব his marks in history are higher than yes than that in English Englishত যিমান marks পাইছে তাতছে বেছি marks কি পালে হিষ্ট্ৰীত পাইছে ঠিক আছে মিলিছে next question he is a man dash I know you can trust completely he is a man dash I know you can trust completely optionot ki dise who dise which dise whom dise whose dise kuntu hobo correct answer kuntu hoi jabo correct answer yes kuntu hoi jabo correct answer
Yes, everyone. Which one will be the correct answer? ভালকে চাওক তাৰপিছত আনসাৰ দিয়ক টেক ইউৰ টাইম দৌৰাদৌৰিকে নিদিব Very good. Very good. কিছুমানেতো ভুল কৰিবই কাৰণ বহুতখিনি বস্তু জানিব লগা থাকে আৰু হয়নে Okay. Whom? Yes, very good. He is a man whom I know you can trust completely. Okay. Oh, it's a question to hold goes. 8 minute, guys. 8 minute. Okay. Yate that no hobo. That hole hoy. That no hobo. That to hole hoy. But then marks this le no. Ito kyo khayal korane apna loke. Bhul hoise to. ভুল হৈছে চাওকচোন ইয়াতে হিজ মার্কস দিছিলে ন তো আমি সেই মার্কৰ কথাটোৱেটো কৈ আছো ন ইয়াতে that to use কৰি তো প্লুৰাল ফৰ্ম ইউজ কৰিব লাগিছিল those লব ন those হ'ব his marks in history are higher than those in English not that in English ভুল হৈছে next question they wanted money to purchase certain things for dash and to donate to their colleagues. Okay, they wanted money to purchase certain things. Hiote paisa lage hiotor kior karone paisa lage to purchase certain things boli kole for whom kar karone tar pisot dise and to donate to their colleagues tar pisot hiote ako colleagues ko donate koribo to prothom kotha yate apnaloke kuntu pronoun use koribo them themselves ourselves and myself yes correct answer to dibo গুগলি হৈছে প্ৰথম প্ৰশ্নটোৱে আপোনালোকে গুগলি কৰিছে ভুল হৈছে নেক্সট কোৱেশ্চন এইটো কোৱেশ্চনৰ আনসাৰটো দিব পাৰিছে yes I can see the answers yes very good একদম বুজিয়ে পাইছো কাৰণ আমাৰ সেন্টেন্স itself started with what guys they है ना तो याते आमी जेटु pronoun use करिम की use करिम आमी याते pronoun to them they them कार कारणे की दिसे निजर कारणे themselves হয় না নাই so याते correct answer কি হৈ যাব B will be the correct answer next question none but those with honest record dash to come to me for help याते needs need doesn't need and is needed আপোনালোকৰ এটা particular correct form of verb use কৰিব দিছে ইয়াতে যেটো আপোনালোকে correct বুলি কনসিডাৰ কৰিব পাৰে এতিয়া আনসাৰটো কব কি হৈ যাব correct answer কব কি হৈ যাব correct answer yes everyone need not needs none but those with honest record need to come to me for help milise pritiye koise correct next question chalo khali piece pare next question just outside the hotel dash two birds extremely beautiful as well as crowdy is are has been and was so just outside the hotel dash two birds number mention kori dise extremely beautiful as well as crowdy boli koise number mention kora diar loge loge apnalokor eneo easy hoi gol question to hoy na karon yate ami duta bostu dekha paiso dutar loge loge ami is lobo nuaru has lobo nuaru was lobo nuaru etu iman easy asile question to correct answer hoi jabo apnalokor B are
কাৰণ দুটা বাৰৰ কথা কৈছে তেনেকুৱাকে যেটো বহুত ধুনিয়া হয় আৰু ক্ৰাউডিও হয় ঠিক আছে নেক্সট কোৱেশ্চন everybody among the businessmen dash enjoying drinking when the manager of the hotel was shot dead ये तो बहुत गलत हो गया भाई ये तो बहुत ही गलत हो गया ऑप्शन ऑफ दिस है where have been is and was उड़ाओ इस क्वेश्चन को उड़ाई दियोगे तो क्वेश्चन yes question to उड़ाई दियोग take your time and give the answer everyone মই একদম হুৰাঠাৰা কৰা নাই মই কিন্তু আপোনালোকক সময় দিছো পিছত নকব মেমে দিয়া নাই বুলি কাৰণ মই দি আছো ওকে আপোনালোকক মই অলৰেডি এইখিনি বস্তু বুঝাইছিলো where কোনে দিছে ৰাহুল ভুল হৈছে আপোনালোকক অলৰেডি বুঝাইছিলো এভৰি ইচ থাকিলে কেনেকুৱা ইউজ কৰা হয় verb কেনেকুৱা ইউজ কৰা হয় কিছুমান বস্তু আমাৰ ফিক্স থাকি যায় ৰুলস বিলাক আমাৰ যদি অকমান পঢ়ি থাকো ধুনিয়াকে মনত থাকি যাব সিঙ্গুলাৰ verb ইউজ কৰিব লগা আছিল ইয়াতে আৰু সিঙ্গুলাৰ verbত আছে আমাৰ দুটা এটা আছে was এটা আছে is okay when the manager of the hotel was shot dead pastত আছে তো আমি past ইউজ কৰিম pastত আছে তো আমি past ইউজ কৰিম তো ইয়াতে হ'ব was হ'ব everybody among the businessmen was enjoying drinking when the manager of the hotel was shot dead যেটো যেতিয়া এটো ঘটনা মানে ঘটি আছিল সেকেন্ড অ্যাকশন টু তেতিয়া ইহতে কি কৰি আছিল ইহতে ড্ৰিংক কৰি আছিল and they were enjoying that drink okay তো past tense ত কথা বুঝাইছে আৰু everyday start হৈছে যেটো আমি was ইউজ কৰিম next question if I dash you I would not stand this humiliation যদি মই তোমাৰ জায়গাত হলো হয় মই এটো humiliation accept নকৰিলো হয় বুলি কৈছে এতিয়া ইয়াতে am ইউজ কৰিব was ইউজ কৰিব where ইউজ কৰিব নে be ইউজ কৰিব এনেকুৱা ধৰণৰ সেন্টেন্সেস আমাৰ হয় conditional sentences এনেকুৱা ধৰণৰ সেন্টেন্সেসক আমি কি বুলি কও conditional sentences বুলি কও আৰু এনেকুৱা ধৰণৰ conditional sentenceত আমাৰ কিছুমান ৰুল থাকে যে present tense বহিলে কি বহিব past tense বহিলে কি বহিব future tense বহিলে কি বহিব এতিয়া second part of the sentenceত আপোনালোকক would দিছে যেটো past formত already বহি আছে ধুনিয়াকে এতিয়া আপোনালোকৰ ক'ব লাগে am লব was লব where লব নে be লব yes ভালকে কোৱেশ্চনটো চাওক তাৰ পিছতে আনসাৰটো দিব ভালকে কোৱেশ্চনটো চাওক তাৰ পিছতে আনসাৰটো দিব yes everyone I think you guys have got the answer already কারণ মই অলরেডি বুঝাই দিছো যদি এটো পোরশনত আপোনালোকৰ past tense দিছে v2 ফর্মত বহি আছে তেতিয়া হলে আমি তাতে তেনেকুৱাকে বেলেগ ফর্ম ইউজ কৰিবই নোৱাৰিম হয়নে চকু মুজি আমাৰ আনসারটো লব লাগিছিল আৰু এটো হ'ব আমাৰ কোনটো নাম্বার C that is where next question when you come comma I dash the boys options কেটা আপোনালোকক কেনেকুৱাকে ব্র্যাকেটত দিয়া হৈছে এটা ক'ব লাগে কোনটো অপশন আপোনালোকৰ কারেক্ট হ'ব when you come okay যেতিয়া তুমি আহিবা okay I dash the boys I will have taught the boys হ'ব নে I have been teaching হ'ব নে I had been teaching হ'ব নে I am teaching হ'ব yes correct answer to দিব everyone yes action to পঢ়াৰ পিছত নাই ভুল হৈছে action to পঢ়াৰ পিছত ইয়াতে আপোনালোকে দেখা পাইছে কাম লিখা আছে নে নাই কাম came come তো কাম হল আপোনালোকৰ v1 ঠিক আছে came v2 মই আনসার চাই আছো আপোনালোকে বহুতে দিছে had have v3 sentence দিয়া হৈছে প্ৰথম পাৰ্টত present tense when I come যেতিয়া মই আহিম present তো ইয়াতে আমি হ্যাক কৰিব পাৰিলি হয় এটো দি will have taught তেতিয়া কি কৰিম I will have taught the boys when you come যেতিয়া তুমি আহিবা I will have taught the boys okay correct answer হৈ যাব a2 বেলেগ অপশন ভুল হৈছে
I will have taught. তেতিয়াহ'লে মই কমপ্লিট কৰিলোঁ হয়, মই টাস্কটো কমপ্লিট কৰিলোঁ হয়, মই টাস্কটো কমপ্লিট কৰিলোঁ হয়, চলাই নাৰাখিলোঁ হয়। চলাই ৰখাটোৱে আমি কণ্টিনিউৱাছ বুলি বুজোঁ বুলি মই এইটো লোৱা নাই, এই যে এইকেইটা লোৱা নাই, ভুল হৈছে। নেক্সট কুৱেশ্যন, when he dash all his newspapers, comma, he will go home. Options of this say has sold, is selling, had sold and will sell. কোনটো হৈ যাব correct answer ক'ব লাগে। When he dash all his newspapers, comma, he will go home. আচ্ছা, এটা বস্তু মনত ৰাখিব, completed taskৰ কথা বুজালে বেলেগ টেন্স ইউজ কৰিব নোৱাৰিম, পাৰফেক্ট টেন্স ইউজ কৰিব লাগিব। এতিয়া সেন্টেন্সটো পঢ়াৰ পিছত মিনিংটো ধৰিব লাগিব যে সেই একশনটো কমপ্লিট হ'ল নে নাই। যদি কমপ্লিট হৈছে পাৰফেক্ট টেন্স, যদি কমপ্লিট হোৱা নাই ইউ কেন গো উইথ আদাৰ টেন্সেছ। অ'কে, এতিয়া ক'ব পাৰিবনে when he dash all his newspapers, comma, he will go home বুলি যে কৈছে, তাতে আপোনালোকে কি টেন্স ইউজ কৰিব? yes, তো ইয়াতে সেল কৰিছে নেকি? সেল কৰিছে নেকি? নাই। সো সেইটো কাৰণে কি হৈ যাব? ফিউচাৰ হ'ব। তো ফিউচাৰ হ'লে আমি কি ইউজ কৰিম? উইল ইউজ কৰিম। উইলৰ লগত আমি V1 এটা লগাব লাগিব আৰু, কাৰণ ফিউচাৰ চিম্পল টু ডু তেনেকুৱাকে ইউজ কৰা হয়। সো কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ will sell। অ'কে, will sell. When he will sell all his newspapers, he will go home. He যেতিয়া গোটেইখিনি newspaper sell কৰি ল'ব, তাৰপিছত কি কৰিব? He will go home. Okay? সি ঘৰত গুচি যাব। Next question. If he had come, comma, I dash him. চাবলৈ বহুত সহজ লাগে, আপোনালোকৰ অকমান গুগলি লাগিব পাৰে, কাৰণ মিনিংটো অকমান টানকে মই কৈছোতো মডাৰেট লেভেলত থাকিব, ইজি লেভেলৰ নহয়। ঠিক আছে, অকমান গুগলি খাব পাৰে। If he had come, comma, I dash him বুলি কৈছে, ইয়াতে অপশনছ কি দিছে? would help দিছে, will help দিছে, had helped দিছে, would have helped দিছে। ওকে, এতিয়া আপোনালোকৰ ক'ব লাগে কোনটো হৈ যাব কাৰেক্ট আনসাৰ। If he had come, comma, I dash him. তো had come মানে কি বুঝাইছে আপোনালোকক? past tense বুঝাইছে। If he had come, past tense বুঝাইছে। I dash him, আৰু সেন্টেন্স আছে আপোনালোকক কন্ডিশনাল। সেন্টেন্স আছে আপোনালোকক কন্ডিশনাল, যেটো হৈছে আপোনালোকৰ if wala sentence, হয় না? তো তেনেকুৱা যদি আপোনালোকে চাব যায় তেতিয়া হলে yes, very good everyone. Correct answer হ'ব আপোনালোকৰ would have helped. If he had come, comma, I would have helped him. Yes, very good. আমাৰ correct answer হৈ যাব লাষ্টৰটো। মিলিছে? মিলা নাই নেকি? Next question. If I had worked hard, again it's a past tense thing, past perfect দিছে, comma, I dash would have passed, should have passed, would have passed and would pass. কি হৈ যাব correct answer? কি হৈ যাব correct answer? গুটে কেটাত আপোনালোকে would, should, would এইবোৰ দেখা পাই আছে। ইয়াতে জাস্ট আপোনালোকৰ এইখিনি ক'ব লাগে, যেহেতু সেন্টেন্সৰ আগফালে আপোনালোকে past perfect দেখা পাইছে, past অলৰেডি বহি আছে ধুনীয়াকে, আপোনালোকৰ নেক্সট পাৰ্টটোত কি ইউজ কৰিব? নেক্সট পাৰ্টটোত আপোনালোকে কি ইউজ কৰিব? কাৰেক্ট আনসাৰটো দিব। যোনে যোনে আগৰ কুৱেশ্যনৰ আনসাৰটো কৰিব পৰা নাই, তো এইটো কুৱেশ্যন দিও কৰিব পাৰিব। ভেৰি গুড। কাৰেক্ট আনসাৰ কি হৈ যাব? এনেকুৱা ধৰণৰ কন্ডিশনাল সেন্টেন্স, মই পাৰিলে যদি আফটাৰ এক্সাম আপোনালোকে যদি ক্লাছ চাইট চাব, এনেকুৱা ধৰণৰ কন্ডিশনাল সেন্টেন্সক আমি থাৰ্ড কন্ডিশনাল বুলি কওঁ, আৰু এইটোতো আনসাৰ আমাৰ সেইটোৱে হ'ব যেটো আগত লৈছিলোঁ আমি, এই যে would have passed, I would have passed। ওকে, কন্ডিশনাল সেন্টেন্স যেতিয়া কৰাম তেতিয়া এইখিনি বস্তু মই আপোনালোকক ধুনীয়াকৈ বুজাই দিম বাৰু। ঠিক আছে, আৰু সেন্টেন্স চাব if দি ষ্টাৰ্ট হৈছে মানে কি বুজি পাইছো? কন্ডিশনাল হয়। ওকে, next question. He dash his homework before the guest came. So before the guest came,
এই গেষ্ট বিলাক আহাৰ আগতে হি কি কৰিলে হোমৱৰ্ক হ্যাক কৰিলে আপোনালোকৰ দুটা অ্যাকশন কোনটো আগত হৈছে এটোৰ ওপৰত ডিপেন্ড কৰি টেন্স টু ইউজ কৰিব পাৰে finished দিছে has finished দিছে had finished দিছে had been finished দিছে কোনটো হৈ যাব কারেক্ট আনসার কোনটো হৈ যাব কারেক্ট আনসার yes কোনটো হৈ যাব কারেক্ট আনসার কব লাগে উইটাখিনি হ্যাক হবনে নাই নাজানো বাৰু বাট দেন কৰি থাকক যিমান কৰিব পাৰে ওকে more past less past action এনেকুৱা more past less past actionত আমি কি ইউজ কৰো past perfect সো কারেক্ট আনসার হৈ যাব কি had finished অকমান টান দিও ৰব এটো কোয়েশ্চন কৰক it dash before I came out it dash before I came out options of this rains will be raining had rained and have rained came দিছে পাস্টত আছে তো আমি ইয়াতে কি ইউজ কৰিব লাগিব পাস্ট ইউজ কৰিব লাগিব তো আমি যদি পাস্ট ইউজ কৰিব যাও তেতিয়া হলে আমি কি ইউজ কৰিম আমি উলুৱাৰ আগতে কি হৈছে মই উলুৱাৰ আগতে বৰষুণ দিছে তো বৰষুণ দিয়াটো আগত হৈছে তো কারেক্ট আনসার কি হৈ যাব had rained will be the correct answer হয়নে yes next question এটো answer to দিব I thanked them for what they dash for me. Options of this has done, had done, will do, and would do. Kuntu hoi jabo correct answer. Kuntu hoi jabo correct answer kobo lage. Passage ase apanalokor karone. Passage ekdom lastor 1 ঘন্টাত আমি কৰিম ঠিক আছে তাৰ আগতে বাকিখিনি আমাৰ হ্যাক কৰিব লাগিব after 4 pm আমি প্যাসেজ কৰিম তেতিয়ালৈকে যিখিনি বাকি আছে এইখিনি হ্যাক কৰক I thanked them for what they had done for me ইহতে মোৰ লগত কিবা বেয়া কৰিছে আগত যেটো বস্তু আগত হয় তাৰ লগত পারফেক্ট বহিব has done কোনোবাই লিখিছে আকৌ ভুল হৈছে এইবোৰ বস্তু এতিয়াও ভুল হৈ আছে মানে কোড প্ৰবলেম আছে কোড প্রবলেম আছে এটু কৰক my friend dash a car last week bought has bought will buy and had bought কোনটো হৈ যাব কারেক্ট আনসার এটা বস্তু মনত ৰাখিব ফিলার্স বেলেগ হয় যেটো ভোকাবুলারি বেস থাকে এটো বেলেগ এটো কালি কৰিম আমি ঠিক আছে এটো হৈছে বেলেগ ধৰণৰ ফিল ইন দা ব্ল্যাঙ্কস কোয়েশ্চন যেটো আপোনালোকৰ বেলেগকে সেপাৰেটলি আহে ওকে সো ডিফারেন্ট হয় একে বস্তু নহয় ওকে মাই ফ্রেন্ড ড্যাশ আ কাৰ লাস্ট উইক বুলি কৈছা লাস্ট উইক আপোনালোকক পাস্ট সময়টো বুজাই আছে লাস্ট উইক আপোনালোকৰ পাস্ট সময়টো বুজাই আছে আৰু ইয়াতে দিছে bought has bought will buy আৰু had bought কোনটো লব আপোনালোকে পাস্টৰ তো বহুত ফর্মস আছে তো আপোনালোকে কোনটো লব ফ্ৰেন্ডে গাড়ী কিনিলে কেনেকুৱা কব লাস্ট উইক তো বেছি দিনৰ পুৰণা কথা নহয় ন তো ইয়াতে আমি কি লম bought my friend bought a car last week বুলি কম ঠিক আছে bought জুনে কৈছে absolutely correct next question এটো he dash in the ground for a long time he dash in the ground for a long time is your word indicator আৰু ইয়াতে options আছে has been playing তাৰ পিছত কৈছে plays তাৰ পিছত কৈছে had played তাৰ পিছত কৈছে has played এতিয়া আপোনালোকে কব লাগে ইয়াৰ পৰা কোনটো আনসাৰ হৈ যাব কারেক্ট he dash in the ground for a long time বহুত টাইম ধৰি তেনেকুৱাকে হি খেলি আছে বুলি বুঝাইছে হয় না সো তাতে আপোনালোকে has been playing লিখিব plays লিখিব had played লিখিব না has played লিখিব yes has been playing ma'am very good correct answer কি হৈ যাব আমাৰ has been playing will be the correct answer
Next question. We dash in the house since 1990. Since আছে ইয়াতে তো 1990 ধৰি আমি এটো ঘৰত আছো বুলি যদি আমি বুজাও আমি কেনেকুৱাকে কম have been living বুলি কম will live বুলি কম lived বুলি কম নে are living বুলি কম চাৰিটা অপচন সি আছে আপোনালোকৰ হাতত কোনটো হৈ যাব কাৰেক্ট আনসাৰ ক'ব লাগে we dash in this house since 1990 কেতিয়াৰ পৰা আছো 1990 পৰা আছো সো তেনেকুৱাকে যদি ক'ব যাও তেতিয়া হলে আমি কোনটো ইউজ কৰিম আমি কোনটো ফৰ্ম ইউজ কৰিম লিভ ভাৰ্বটো হৈছে আপোনালোকৰ লিভ আৰু সেই ভাৰ্বৰ কোনটো ফৰ্ম ইউজ কৰা হ'ব তেতিয়া have been living very good have been living will be the correct answer মিলিছে next question এটো question solve কৰক Next question. Someone dash at the door. Okay. Options of this say is knocking, knock. tar pisot ki dise sao? Has knocked and had knocked. Hoy ne? Eti apnalokor kobo lage yar pora kuntu option. Apnalokor verb hoise knock. Knockor kuntu verb form apnaloke tenekwa ke yate use koribo. Someone dash at the door. To someone dash at the door boli kole ami ki buji paiso? Kunuba ase dorjat. তো কোনোবা আছে দরজাত মানে কি কিবাটো কৰি আছে দরজাত হেতু কাৰণে গম পাইছো তো হেতু বস্তু বুজাব কাৰণে নকিং নক নকড হ্যাড নকড কোনটো অপশন আমি কারেক্ট বুলি কনসিডার কৰিম কোনটো অপশন আমি কারেক্ট বুলি কনসিডার কৰিম নকিং ম্যাম ইয়েস ভেরি গুড ইজ নকিং হৈ যাব কারেক্ট আনসার বিকজ নকিং কৰিছে বুলিয়ে গম পাইছো কোনোবা আছে দৌৰত হয় না নাই নেক্সট কোৱেশ্চন Eto question ko. Honesty never dash wasted. Honesty never dash wasted. Go hobo, goes hobo, went hobo, ne gone hobo. Kuntu hoi jabo correct answer. Kuntu hoi jabo correct answer. Yes everyone. Ki hoi jabo correct answer. Honesty dash Honesty never dash wasted. Yes. একদম যদি এনেকুৱাকে হলে হয় নেভাৰ টু পিছত হলে হয় তেতিয়ালে আমি ইজ টু লগাব পাৰিলো হয় হানে বাট দেন ইয়াতে নেভাৰ আমাৰ আগত দিলে তো কি ইউজ কৰিম আমি very good. Correct answer hobo goes. Honesty never goes wasted. Next question. They dash exercise daily. Options of this apnalokok take, have taken, have been taking, will be taking. Kuntu hoi jabo correct answer. কোনটো হৈ যাব কারেক্ট আনসার হেতু কব লাগে yes কোনটো হৈ যাব কারেক্ট আনসার হেতু কব লাগে কি হৈ যাব কারেক্ট আনসার they dash exercise daily daily to আপোনালোকৰ হয় word indicator daily to কি হয় আপোনালোকৰ word indicator আৰু daily বস্তু হয় আমাৰ habitual action habitual যদি action বুঝাইছে simple present আছে না নাই they take exercise daily প্ৰথম কথা take to তো বাৰু এনেকুৱা কি ইউজ yes কৰা না যায় they do হ'ব পাৰিলে হয় next question they usually dash to Mori in summer this is the name of a place okay right এতিয়া ইয়াতে usually বুলি কৈছে যে গৈ থাকে আৰু তেনেকুৱাকে options is went will go have gone and go so yate apnaloke just correct answer to ki hobo kobo lagibo go jetu verb form hoy go jetu verb form he gor kuntu verb form apnaloke yate use koribo gor kuntu verb form apnaloke yate use koribo they usually dash to Murray in summer
বুলি যে কৈছে কোনটো verb form আপোনালোকে ইয়াৰ পৰা উঠাব ঠিক আছে went will go have gone and go তো usually বুলি কৈছে মানে গৈয়ে থাকে habitual action বুলি কনসিডাৰ কৰিব পাৰো হয় না নাই আৰু তেনেকুৱা habitual actionৰ লগত simple present হয় না তো simple present হলে go বহিব মিলিছে next question I dash to the cinema quite often বুলি কৈছে এটা এইখিনি বস্তু আপোনালোকে quite often দি এটা ইন্ডিকেশন লব পাৰে অপশনছত আপোনালোকক কি দিয়া হৈছে go দিছে shall go দিছে have gone দিছে আৰু going দিছে মনত ৰাখিব আপোনালোকে v plus ing পতকে ইউজ কৰিব নোৱাৰে until and unless there is an auxiliary verb okay so ইয়াতে correct answer to কি হৈ যাব they sorry I dash to the cinema quite often মানে কি বুঝাইছে গাইজ ভুল কিয় হৈ আছে ইমান সহজ প্ৰশ্ন মই আনসার চাই আছো একদম ট্রাস্ট মি গাইজ আই এম গেটিং ভুল ইমান সহজ প্ৰশ্নবোৰ যদি ভুল হয় টান প্ৰশ্নটো আপোনালোকে ভুল হৈ আছে বহুত I dash to the cinema quite often to কি ইন্ডিকেট কৰিলে quite often মানে কি most of the time গৈয়ে থাকো kind of habitual ধৰিব পাৰো আমি তো I go to the cinema quite often বুলি ক'ব পাৰিম I shall go হ'ব নেকি have gone হ'ব নেকি না লাগে ন এইবোৰ simple presentত বহি থাকক এটা kind of habitual actionৰ নিচিনা কিবা এটা বুঝাইছে আমাক হয় না নাই তো তেনেকুৱা চাব গলে I go to the cinema quite often will be the correct answer very easy it was a very easy question next unless you dash hard comma you cannot succeed do not had worked and work কোনটো হৈ যাব correct answer এনেকুৱা ধৰণৰ সেন্টেন্স আপোনালোকে এজ এ প্ৰভাৰ্বত দেখা পায় সো ইয়াতে জাস্ট আপোনালোকৰ এইখিনি ক'ব লাগে যে কোনটো worker কোনটো verb form আপোনালোকে ইয়াতে ইউজ কৰিব unless you dash hard তো unless you do not work বুলি ক'ব unless শব্দটোৱে আপোনালোকক কি বুজাই আছে নেগেটিভ মিনিং বুজাই আছে তো আপোনালোকে কোনো নেগেটিভ শব্দ ইউজ কৰিব নোৱাৰে আকৌ এইখিনি এটা কথা আৰু এটা কথা হৈছে you cannot succeed এইখিনিও নেগেটিভ দিয়া হৈছে তো ইয়াতে আপোনালোকে worker কোনটো verb form ইউজ কৰিব simple form use করিব যেটো কব unless you work hard you cannot succeed যদি আপোনালোকে work লইছে সবে absolutely correct মিলিছে next question I dash to Islamabad tomorrow morning I shall go went had gone and was going কোনটো হৈ যাব tomorrow morning আপোনালোকৰ word indicator হৈছে tomorrow morning টেন্সত সদায় ওয়ার্ড ইন্ডিকেটর বিচাৰিব যেতিয়াই আপোনালোকে কোৱেশ্চন পায় যদি টান লাগি আছে কোৱেশ্চনটো আপোনালোকে ওয়ার্ড ইন্ডিকেটৰটো বিচাৰিব বহুত হাত তক আপোনাৰ কোৱেশ্চন ইজি হৈ যাব ওকে কারেক্ট আনসার কি হৈ যাব কো I dash to Islamabad tomorrow morning তো ইয়াতে tomorrow morning এতিয়াও আহা নাই যেহেতু আমি এটো ফিউচার টেন্সত ইউজ কৰিব পাৰিম was going had gone went এইবোৰ আমাৰ পাষ্টত হৈ যায় সো কারেক্ট আনসার কি হৈ যাব shall go will be the correct answer I shall go to Islamabad tomorrow morning যদি আপোনালোকে shall go লৈছে absolutely correct next question he dash in a quiz competition next week এতিয়ালৈকে আহা নাই সময় আহা নাই future options of কি দিছে participates participated will participate and was participating কোনটো হৈ যাব correct answer very easy কি হৈ যাব shall তো ইয়াতে নাই will আছে তো he লগত আমি কি ইউজ কৰিলাম he will participate আমি ইউজ কৰিম ইয়াতে সো correct answer কি হৈ যাব আপোনালোকৰ he will participate in a quiz competition next week okay অকমান shuffle কৰো question অকমান shuffle কৰি আছো
Sentence improvement গোটেইখিনি হৈছে বাৰু Synonym of this word labyrinth Synonym of this word labyrinth or synonym যদি আপোনালোকে লব যায় কোনটো লব meandering rotating pacing wriggling কোনটো হৈ যাব correct answer labyrinth শব্দটো যদি আপোনালোকে synonym লব যায় তেতিয়া হলে কোনটো অপচন আপোনালোকে ইয়াতে কনসিডাৰ কৰিব as a synonym meandering rotating pacing and wriggling কোনটো হৈ যাব correct answer কোনটো হৈ যাব correct answer ক্লাছৰ লাষ্টত মই কম এটা কথা এইখিনি হেক কৰি লওক লাষ্টত গৈ এটা কথা কম তেতিয়া আপোনালোকে বুজি পাব আপোনালোকে কিমান strength লৈ থাকে it's just that আপোনালোকৰ strength খিনি আপোনালোকে নিজে চাব নিবিচাৰে Yes, correct answer হৈ যাব number A that is meandering. Meandering will be the correct answer. Next question aberration. Aberration শব্দটোৰ synonym কি হ'ব? Aberration শব্দটোৰ synonym কি হ'ব? Justification, intensification, deviation, rationality. কোনটো হৈ যাব correct answer? Aberration শব্দটোৰ synonym কি হ'ব? Justification, intensification, deviation, rationality. Yes. কি হৈ যাব correct answer কি হৈ যাব correct answer aberration শব্দটোৱে আমাক কি বুঝায় deviation বুঝায় deviation okay deviation যেতিয়া বুঝায় yes মিলিছে correct answer হৈ যাব আপোনালোকৰ number C next question ameliorate a m e l i o r a t e ameliorator synonym কি হ'ব আপোনালোকৰ optionsত দিছে improve degrade motivate agree improve কৰা degrade কৰা motivate কৰা agree কৰা তিনিটা চাৰিটা তেনেকুৱা actionsৰ কথাই বুজাইছে correct answer হৈ যাব আপোনালোকৰ correct answer হৈ যাব আপোনালোকৰ কি ameliorate ameliorate কি দিছে answer আগতো ভুল হৈছে বহুত okay ameliorator answer to কি হৈ যাব improve কৰা বুঝায় নে degrade কৰা বুঝায় নে motivate কৰা বুঝায় নে agree কৰা বুঝায় yes Yes, correct answer to কি হ'ব? পাৰা নাই নেকি? Answer আহা নাই দেখোন। আমি improve কৰা যেতিয়া বুজাও তেতিয়া আমি বুজো ameliorate। ঠিক আছে? মনত ৰাখিব। Next question to পাৰা নাই। এটো কাৰণে answer দিয়া নাই। Forsake. Forsake শব্দটোৰ synonym কি হ'ব? Abandon কৰিছো আমি তো already pursue forward none of this। আমি তেনেকুৱাকে ঠিক এটোৰ opposite to কৰিছিলো উল্টাটো কৰিছিলো আমি। ঠিক এটোৰ উল্টাটো কৰিছিলো কি হ'ব কারেক্ট আনসার কি হ'ব আনসার বিলাক ইমান দেৰি দেৰিকে আহি আছে যে Abandon yes very good next question exonerate exonerate শব্দটোৰ synonym কি লব optionsৰ পৰা চাই লওক examine clear exercise none of this which one will be the correct answer exonerate exonerate শব্দটোৰ রিফ্রেশ কৰি থাকক যদি আপোনালোকে অকমান ৰখি গৈছে রিফ্রেশ কৰি বহুত টাইম ধৰি চলি আছে ন রিফ্রেশ কৰি থাকিব তেতিয়া পটককে দিব পাৰিব আৰু কেতিয়া লাইভ টু পিছত চলি থাকে আপুনি অকমান আগত টানি দিব তেতিয়া হলে হৈ যাব exonerate শব্দটোৰ synonym কি লব examine clear exercise or something else correct answer কি হ'ব exonerate means if you are doing something in a very clear way in a very definite way in a very fresh neat and clean way হেতুক আপুনি exonerate বুলি ক'ব পাৰে and it means clear synonym to আমি clear ল'ব পাৰো next question deceitful deceitful মই বুঝাই দিছো fraudulent fair honest and none of this deceitful শব্দটোৰ synonym কি ল'ব
ডিসিটফুল শব্দটোৰ সিনোনিম কি লব ডিসিটফুল শব্দটোৰ সিনোনিম কি হব fraudulent fair honest and none of this which one will be the correct option which one will be the correct option deceitful মানে ধোকা দিয়া ন তো ধোকা দিয়া মানে fraud fraud মানে fraudulent correct answer কি হৈ যাব a will be the correct answer মিলিছে very good moving to the next question gregarious শব্দটোৰ synonym কি হ'ব gregarious শব্দটোৰ synonym কি হ'ব courageous grand social then none of this gregarious শব্দটোৰ synonym কি হ'ব first দিয়ক অকমান answer courageous grand social then none of this yes everyone yes social very good correct answer hobo social jibur manu gregarious hoy hebur manu extreme level or extrovert thake potokke social hoi jabo pare garrulous শব্দটোৰ synonym কি hobo garrulous শব্দটোৰ synonym কি hobo talkative sedative cocative and positive মনত ৰাখিব এইবোৰ শব্দ যে কৰি আছে আপোনালোকে common মানে কি মানে repeatedly আহি গৈছে commonly asked questions এইবোৰ commonly asked questions হয় garrulous মানে কথা কোৱা বেছি হয় না talkative হয় না নাই তো correct answer কি হৈ যাব a will be the correct answer to কৰিছে আপোনালোকে আগতো এটা questionত next question catastrophe শব্দটোৰ synonym কি হ'ব options of this say tragedy anger violence hatred which one will be the correct answer catastrophe শব্দটোৰ synonym কি হ'ব tragedy anger violence and hatred which one will be the correct answer yes everyone answer to দিব which one will be the correct answer catastrophe শব্দটোৰ catastrophe শব্দটোৰ correct answer to দিব A বুলি কৈছে tragedy yes tragedy next question abjure শব্দটোৰ synonym কি লব renounce announce pronounce denounce solution এটো তো মই homework দিম এটো মই দিছো homework কৰিব আপোনালোকে ঘৰত next question shallow শব্দটোৰ synonym কি লব shallow শব্দটোৰ synonym কি লব options is artificial superficial foolish and worthless shallow শব্দটোৰ synonym কি লব yes shallow শব্দটোৰ synonym কি লব artificial superficial foolish ne worthless কি হৈ যাব correct answer superficial will be the correct answer june b option loise absolutely correct next question neutral শব্দটোৰ যদি আপোনালোকে synonym লব চাই options or পৰা কোনটো হৈ যাব correct answer unbiased non aligned undecided indifferent কোনটো হৈ যাব correct answer কব লাগে unbiased non aligned undecided and indifferent which one will be the correct answer yes everyone unbiased মানে কি কোনো পক্ষপাতী হোৱা নাই আমি কোনো গ্ৰুপক সাপোৰ্ট কৰা নাই স্পেসিফিক্যালি হয় না হেতু বস্তু আপোনালোকে কেনেকুৱাকে কব very good neutral মানে হৈছে unbiased আমি কারুক সাপোর্ট করা নাই biased হোৱা নাই extricate শব্দটোৰ synonym কি হ'ব extricate শব্দটোৰ synonym কি হ'ব options of this pull free tie complicate pull free tie complicate কি হৈ যাব correct answer yes extricate means what কিবা এটা বস্তুক আমি টানি আছো এটো বুজু নেকি
নাকি আমি ফ্ৰী কৰি দিছো এইটো বস্তু বুজো নাকি টাই কৰি ৰাখা এনেকুৱাকে বান্ধি থোৱা হেতু বুজো নে কমপ্লিকেট কৰা হেতু বুজো কোনটো হৈ যাব কাৰেক্ট আনসাৰ এক্সট্ৰিকেট মানে হল ফ্ৰী কৰি দিয়া ঠিক আছে তো সিনোনিম যেহেতু ইয়াতে আমাৰ কাৰেক্ট আনসাৰ হৈ যাব বি দ্যাট ইজ ফ্ৰী যদি আপোনালোকে বি টু লৈছে absolutely correct মিলিছে সবৰে নেক্সট কোৱেশ্চন টিমিড শব্দটোৰ সিনোনিম কি হ'ব টিমিড শব্দটোৰ সিনোনিম কি হ'ব অপশনছত দিছে ফাষ্ট স্লো মিডিয়াম এণ্ড শাই yes timid শব্দটোৰ সিনোনিম কি হৈ যাব ফাষ্ট জলদি স্লো লাহে ধীৰেকে মিডিয়াম একদম মিডিয়াম টাইমত আৰু লাষ্টত দিছে আপোনালোকক শাই সো yes everyone correct answer to কি হৈ যাব timidৰ সিনোনিম যদি আপোনালোকে ক'ব যায় কি বুলি ক'ব timidৰ সিনোনিম যদি আপোনালোকে ক'ব যায় কি বুলি ক'ব শাই বুলি কৈছে okay very good yes everyone correct answer হৈ যাব আমাৰ শাই next question ironic শব্দটোৰ সিনোনিম আপোনালোকে এটো অপচনৰ পৰা কি লব অপশনছত দিছে inflexible bitter good natured disguisedly sarcastic কোনটো হৈ যাব কারেক্ট আনসার কব লাগে inflexible bitter good natured and disguisedly sarcastic which one will be the correct answer ironic শব্দটোৰ সিনোনিম লব গলে আপোনালোকে কোনটো লব yes good nature বুলি কৈছে এজনে ভুল হৈছে good nature or ironic কেতিয়াও good nature নহয় irony বুলি কয়ে আমি এটো কথাটো sarcastic wait কোৱা sarcasm কৰা হয়নে এটো আমি irony বুলি কও disguisedly sarcastic correct answer হৈ যাব next question transient শব্দটোৰ সিনোনিম কি হৈ যাব অপশনছত কি দিছে transparent fleeting feebler and fanciful so which one will be the correct answer transient বুলি কৈছে তো transientor আমি এটো transparent বুলি কনসিডার কৰিম নে fleeting বুলি কনসিডার কৰিম নে feebler বুলি কৰিম নে fanciful বুলি কৰিম yes correct answer to কব bitter নহয় answer দিছো already ঠিক কৰিব answer কেটা okay so the correct answer will be transient or correct answer কি হৈ যাব কি হ'ব এটো কৰাইছিলো তো এটা ক্লাছত fleeting will be the correct answer next question feeble শব্দটোৰ সিনোনিম যদি লব যায় তেতিয়া হলে কোনটো লব weak vain arrogant and sick weak vain arrogant and sick কোনটো হৈ যাব correct answer কোনটো হৈ যাব correct answer SG the channel তাৰি খালি ঠিক হৈছে বাকি সবৰ ভুল হৈছে next question weak ma'am weak okay it's a very easy one etu parise sobe next question inexplicable যেটো শব্দ হয় তার সিনোনিম যদি আপোনালোকে লব যায় কোনটো লব confusing unaccountable chaotic and unconnected so which one will be the correct answer confusing hobo ne unaccountable hobo ne chaotic hobo ne unconnected hobo yes ki hoye jabo correct answer ki hoye jabo correct answer inexplicable means what options or pora jodi ami lobo jao tetia hole amar correct answer to hoye jabo unaccountable হৈ যাব আমাৰ correct answer যদি আপোনালোকে B answer to লৈছে absolutely correct next question চলো আমাৰ এইখিনি হৈ গল মানে কি বুজি পালো আমাৰ synonyms হৈ গৈছে বহুত ধুনিয়াকে আৰু আছে কিন্তু আৰু আপোনালোকে কৰিব পাৰিব নেকি এটো এটা কথা বাৰু আচ্ছা এটো কৰি লওক salicity শব্দটোৰ synonym
salicity শব্দটোৰ synonym কি হ'ব ইয়াৰ পৰা bliss depression indecency recession কোনটো হৈ যাব correct answer salicity কৰোৱা হোৱা নাই আগতে antonyms আজি আনা নাই ক্লাছত বহুত বাৰ কৈছোৱে অলৰেডি antonyms আজি আনা নাই কিয় আনা নাই কাৰণ আমি কালি কৰিম হয়নে আমি কালি কৰিম হেতু কাৰণে আমি আজি আনা নাই আমি কালি কৰিম antonyms আমি কোট কৰিম কালি কৰিম ইয়াতে কৰিম আকৌ আমি আৰু এটা ম্যাৰাথন কৰিম কালি আজি যেটো ম্যাৰাথন কৰিছো আজিৰ ক্লাছত যিখিনি কৰোৱা হৈছে এইখিনি কালি ৰিপিট নহয় ওকে জুনে জুনে আজি ক্লাছটো মিস কৰিলে ইমান ঘন্টাৰ গল কালি যিখিনি ক্লাছ হ'ব এইখিনি ক্লাছ কিন্তু আমি আজি কৰা নাই ওকে কারেক্ট আনসার হ'ব আমাৰ ইনডিসেন্সি ইনডিসেন্সি হৈ যাব আমাৰ কারেক্ট আনসার নেক্সট এটো কোয়েশ্চন হারবিঙ্গার হারবিঙ্গার শব্দটোৰ সিনোনিম কি হ'ব হারবিঙ্গার শব্দটোৰ সিনোনিম কি হ'ব অপশনত দিছে মেসেঞ্জাৰ স্টিওয়ার্ড ফোৰৰানাৰ এন্ড পাইলট কোনটো হৈ যাব কারেক্ট আনসার হারবিঙ্গার হারবিঙ্গার শব্দটোৰ সিনোনিম ইয়েস সিনোনিম কি হ'ব হারবিঙ্গার শব্দটোৰ সিনোনিম কি হ'ব What is the meaning of the word harbinger? Synonym to already paye guso hai na. Harbinger mane yes, forerunner hobo correct. Very good. Ketia ba apnaloke jodi kiba forerunner to dia na hoy, messenger dia thakilo lobo paribo, thik ase. Sign pua, eta indication pua, hoy na nai. Kiba eta sign pua, kiba eta indication pua. है ना এইবোৰ আমি হারবিঙ্গার বুলি কব পাইছো কারেক্ট আনসার ফোররানার ভেনু তো পারিব আচ্ছা মেল্ট MELT মেল্ট মেল্ট শব্দটোৰ সিনোনিম কি হ'ব টু সুদ মার্চ পারচেজ এন্ড গ্লিসেন কি হৈ যাব কারেক্ট আনসার মেল্ট MELT মেল্ট মেল্ট শব্দটোৰ সিনোনিম কি হৈ যাব Answer to dibo. What is the meaning of the word melt? Melt শব্দটোৰ meaning কি? Melt শব্দটোৰ meaning হৈছে blend কৰা blend কৰিব পাৰা blend কেনেকুৱা কৰো আমি যে মিক্সচাৰ মেচিনত আমি যে ফ্ৰুটস বিলাক দি থাকো হয়নে ঠিক আছে এটুক আমি কি কৰো গ্ৰাইন্ডাৰ মেচিনত কি কৰো এটো আমি ব্লেন্ড কৰো হয়নে এটো আমি ব্লেন্ড কৰি দিও সো হে যে ব্লেন্ড কৰো এটো আমি মিক্স কৰি আছো মিক্সড হয়নে মিক্স কৰা তো মিক্সক আমি মার্জ বুলিও ক'ব পাৰো যেটো আমাৰ ক্লোজেষ্ট ইন মিনিং শব্দ লাগে সো মেল্টৰ সিনোনিমটো আপোনালোকৰ কি হৈ যাব মার্জ হৈ যাব কারেক্ট আনসার আৰু আছে নেকি কিবা চাই আছো ৰব লিঞ্চ লিঞ্চ শব্দটোৰ সিনোনিম কি বুলি ক'ব আপোনালোকে ইয়াতে hang madden kill and shoot answer to দিব answer to দিব লিঞ্চ মানে কি হ্যাং কৰি ৰাখা ঝুলাই ৰাখা বস্তুবোৰক কি কৰি ৰাখা ঝুলাই ৰাখা তেনেকুৱাকে হয়নে হ্যাং কৰি ৰাখা তো তেনেকুৱা যদি আমি চাব যাও আপোনালোকে এনেকুৱা স্কিপ কৰি দিয়কচোন এনেকুৱাকে কৰি দিয়ক তেতিয়াহলে আনসাৰবোৰ দিব পাৰিব বহুত লাহে ধীৰে আনসাৰবোৰ আহি আছে ন সো ইয়াতে আমাৰ কারেক্ট আনসার অলৰেডি দিয়াই আছে এক্সাক্ট ওয়ার্ডটো এটো হ'ব আমাৰ হ্যাং বাকি আমাৰ অপশন চাবই না লাগে ভুল হৈছে বাকি হ্যাং টু লক হ্যাং টু একদম কারেক্ট সিনোনিম হয় Next question. আচ্ছা
টৰ্চাৰৰ যদি আপোনালোকে ইয়াৰ পৰা চিননিম লয় শব্দবোৰ চাব অকমান হা মই আপোনালোকক অপশনছতো কিন্তু ফোকাস দিব কৈ আছো বাৰে বাৰে কাৰণ অপশনছে বহুত ডাঙৰ প্লে ৰ'ল কৰে হা তো ইয়াতে টৰ্মেন্ট বুলি ক'ব chastisement বুলি ক'ব chastisement and harassment and terror এতিয়া টৰ্চাৰটোক আপোনালোকে কোনটো শব্দ দি বুজাব পাৰি ইয়াতে চিননিমত টৰ্চাৰ আপোনালোকে কোনটো শব্দ দি বুজাব পাৰি ইয়াতে চিননিমত আনসাৰ দিব C2 ল'ব পাৰিলো হয় বাৰু but then C2 scold কৰা বুঝায় আমাক তেনেকুৱাকে আৰু পানিশ কৰা বুঝায় বাৰু but then harassment ল'ব পাৰো নেকি আচ্ছা more appropriate option আপোনালোকৰ harassment যদি লাগিছে ল'ব পাৰে chastisement যদি ল'ব পাৰে but then মনত ৰাখিব এটো কি কৰে এটো কিবা তেনেকুৱাকে আমাক গালি পাৰা scold কৰা বা ধৰি লওক in a good way or better way দুটোতে হ'ব পাৰে বা পানিশ কৰা ওকে পানিশ কৰা in a good way better দুটোতে হ'ব পাৰে but harassment বস্তুটো ভালৰ কাৰণে কেতিয়াও নহয় ওকে আপোনালোকে এনেকুৱাকে যদি ভাবে তেতিয়া হলে চাব আপোনালোকৰ more appropriate option টো আপোনালোকে এনেও ধৰিব পাৰিব harassment টো মই লৈ আছো কিয় কাৰণ ইয়াতে টৰ্চাৰৰ কথা কৈছা আৰু torture can never happen in a good way okay torture can never happen torture যদি কৰিছে কোনোবাই যদি টৰ্চাৰ কৰিছে আপোনাক হেই মানুহজন জানে কি কৰিছে নিজে জানি বুজি কৰিছে ওকে বেয়াটো কৰিব বিচাৰিছে বুলি কৰিছে এন্ড হেতু আমি এটা মোৰ পাৰফেক্ট অপচনৰ লগত যদি লব যাও হ্যাৰাসমেন্টৱে লব পাৰো কাৰণ হ্যাৰাসমেন্ট কেতিয়াও আমি ভালৰ কাৰণে নকৰো ওকে ভাল ৰিজনৰ কাৰণে নকৰো সো ইয়েস হ্যাৰাসমেন্ট আমাৰ বহিব পাৰিব তেনেকুৱাকে abandoned to আপোনালোকে পাইছেই সাকে abandoned বহুতবাৰ আহিছে এটো কাৰণে মই দিছিলো বাৰু বাকি এইখিনি আপোনালোকে পাৰিব destitution to কোকচোন destitution synonym of destitution to আপোনালোকে কি বুলি ক'ব synonym of destitution to আপোনালোকে কি বুলি ক'ব humility বুলি ক'ব নে moderation বুলি ক'ব নে poverty বুলি ক'ব নে beggary বুলি ক'ব কোনটো হ'ব correct answer ক'ব লাগে destitution or synonym to কি হৈ যাব destitution or synonym to কি হৈ যাব এটো ক'ব লাগে take your time and give the answer take your time and give the answer synonym destitution or synonym কি হৈ যাব destitution poverty কথা বুঝায় poor গৰিবৰ কথা বুঝাব povertyৰ কথা বুঝাব গৰিবানা হয়নে এইবোৰৰ কথা আমি বুঝো destitution আৰু ইয়াতে আমাৰ লিখাই আছে একদম এক্সাক্ট ওয়ার্ড টু সি অপশনত এটো হল আপোনালোকৰ poverty ওকে নেক্সট defy DEIFY এটো synonym আপোনালোকে কোনটো লব অপশনত কি কি দিছে চাওক flatter challenge worship and face আনসার দিব torment হ'ব বুলি কৈছা কৰিব পাৰা যায় ওকে ডিফেক্ট কওক harassment কৰিব পৰা যায় বাৰু torture তো আমি যে কোনো ক্ষেত্ৰত ইউজ কৰিব পাৰো torture is a torture ভাই very good I can see the correct answers south এটো শব্দ এনেকুৱা এটা শব্দ god related শব্দ হয় god related শব্দ যত god related আছে worship related থাকিব ভগৱান যত আছে তাতে আমি পূজা কৰি থাকিম worship কৰি থাকিম so correct answer হৈ যাব আমাৰ c কিবা আছে নেকি missed out হল নেকি চাই লও এবাৰ next question diligent শব্দটোৰ synonym কি হ'ব diligent শব্দটোৰ synonym কি হ'ব progressive brilliant inventive and hard working কি হৈ যাব correct answer হেতু ক'ব লাগে diligent শব্দটোৰ
synonym কি হ'ব diligent মানে কি বুঝায় আমাক diligent কি বুঝায় আমাক যোনে কষ্ট কৰি ভাল পায় কষ্ট কৰি থাকে আৰু আছে নে ইয়াতে শব্দটো আছে অলৰেডি হাৰ্ড ওয়াৰ্কিং ইয়েস কষ্ট কৰি ভাল পায় বহুত বেছি কষ্ট কৰিয়ে থাকে বহুত বেছি ঠিক আছে আপোনালোকে চাওক মই তেতিয়াৰ পৰা থিয় হৈয়ে আছো আৰু মই ভাবিছিলো যে মই ক্লো নে নলো কি কৰো তাৰ পিছত ভাবিছো পৰীক্ষা যেটো আহি পালে 1 তাৰিখ আমাৰ হাতত আৰু ডিসিশন লোৱাৰ কাৰণেও টাইম নাই এণ্ড তাৰ ওপৰত কোৱেশ্চন বনোৱা সব বস্তুবোৰ পতককে নহয় বাট দেন ষ্টিল ৰাতি ভিতৰত এইখিনি বস্তু মেনেজ কৰা হৈছে এণ্ড মই বহুত বেছি গ্ৰেটফুল জনে গোটেই ক্লাছটো চাইছে প্ৰথমৰ পৰা কষ্টবোৰ বুজি পাইছে সো মেমৰো এটো হাৰ্ড ওয়াৰ্কিং হয় ওকে যেটো ডিলিজেন্ট শব্দটো আহিছে এটো কাৰণে কৈছো আপোনালোকেও হাৰ্ড ওয়াৰ্কিং কৰি আছে আমাৰ ফল পাবই লাগিব ভাল ফল হ'ব ঠিক আছে জি হ'ব ভাল হ'ব ঠিক আছে বেয়া নহয় জি হ'ব ভাল হ'ব নেক্সট ইনফ্ৰিকুৱেন্ট শব্দটোৰ সিনোনিম কি ল'ব ইনফ্ৰিকুৱেন্ট শব্দটোৰ সিনোনিম কি ল'ব কালিও লৈ আনিম কালিও যিখিনি বাকি আছে আৰু গুটেখিনি কমপ্লিট কৰাই দিম নেভাৰ ইউজুৱেল ৰেয়াৰ এণ্ড সামটাইমছ কি হৈ যাব কাৰেক্ট আনসাৰ কষ্ট কৰিলে আৰু নোৱাৰিম এটো হ'ব পাৰে নেকি কষ্ট কৰিলে পাবই লাগিব কৰিবই পাৰিম আৰু এটো আমাক কোনেও ৰখাব নোৱাৰে ঠিক আছে যেনেকুৱাকে মই প্ৰমিস কৰিছো থামনেলত দেখা পাইছা আপোনালোকে 5টা টপিক তেনেকুৱাকে প্ৰমিস ওয়াইজ মই 5টা টপিকস আপোনালোকক কৰাইছো কি কৰাইছো আজিৰ ক্লাছত সেন্টেন্স ইমপ্ৰুভমেন্ট কৰাইছো ঠিক আছে fill in the blanks based on pronouns and verbs okay কৰিছো আমি relative pronouns and all ঠিক আছে এইখিনি আমাৰ গৈছে গ্ৰামাৰত আৰু আমি এফালে কৰিছো synonyms চলি আছে আৰু OWS one word substitution কৰিছো এটা লাষ্ট টপিক আছে আপোনালোকৰ সেই টপিকটো হ'ল আপোনালোকৰ প্যাসেজ reading comprehension আহিব প্যাসেজ এটা আমি দি হ্যাক কৰিম ক্লাস সো গুটেখিনি আমি কৰিছো ধুনিয়াকে 5টা টপিক ধুনিয়াকে কভাৰ কৰা হৈছে কালি আকৌ আমি 5টা টপিক কভাৰ কৰিম ধুনিয়াকে আমাৰ বহুতখিনি বস্তু কভাৰ আপ হৈ যাব এইখিনিও যদি ভালকে কৰি যায় মোর দ্যান এনাফ তারচে এক্সট্রা আৰু না লাগে ইনফ্ৰিকুৱেন্ট মানে হল যেটো বস্তু ফ্ৰিকুৱেন্টলি হৈ না থাকা মানে কি সদায় হৈ থাকা নাই তো সদায় হৈ থাকা নাই মানে কি বুজি পালো ৰেয়াৰ হয় বস্তুটো কেতিয়াবা হয় সো আমাৰ কারেক্ট আনসার হৈ যাব ৰেয়াৰ সিনোনিম বহি যাব ৰেয়াৰ নেক্সট restraint আপোনালোকৰ লাষ্ট সিনোনিম এটো restraint শব্দটোৰ সিনোনিম কি লব আপোনালোকে hindrance লব repression লব obstacle লব নে restriction লব কি হৈ যাব কারেক্ট আনসার yes thank you so much Preeti means a lot খোৱা নাই বাৰু মইতো ইয়াতেই আছিলো দেখা পাই আছা খাম কিন্তু after the class খাম নিশ্চয় খাম because মোৰ অকমান গা বেয়া হৈ আছিল but then yeah after completing the class I will have my food okay restraint শব্দটোৰ যদি সিনোনিম লব যায় কি বুলি কব control কৰা ন restriction কৰা control কৰা হয়নে restriction মিলিছে কোনবাই কৈছে repression প্রেস কৰাই বুঝে উল্টা বুঝাই দিব ন নহয় ৰেষ্ট্ৰিকশনই হ'ব ঠিকই আছে নেক্সট ফেজ 2 হৈ গ'ল
আপোনালোকে synonyms বহুত ধুনীয়াকে গুটেখিনি কৰিলে আমি আধা আধাকে কৰি shuffle কৰি গুটেখিনি কৰিছো বাৰু one word substitution to দি আমি অকমান হেক কৰিম এই গুটেখিনি grammar আৰু vocabulary portion words inscribed on tom এটুক আমি কি বুলি কও words inscribed on tom এটুক আমি কি বুলি কও epitome বুলি কও epistle বুলি কও epilogue বুলি কও নে epitaph বুলি কও কি হৈ যাব correct answer কি হৈ যাব correct answer yes everyone words inscribed on tom এটু ধৰি লওক tom হয় ঠিক আছে এটু এটা tom হয় ইয়াতে এনেকুৱাকে ৰাখা আছে বস্তুটো লিখা আছে শব্দবোৰ তেনেকুৱাকে ঠিক আছে তো সেই বস্তুটোক আপোনালোকে কি বুলি ক'ব epitaph বুলি কোৱা হয় হয়নে এটুক আমি কি বুলি কও epitaph বুলি কও ঠিক আছে next question one who possesses many talents যাৰ তাত সব ধৰণৰ ট্যালেন্ট আছে বহুত ধৰণৰ ট্যালেন্ট আছে এনেকুৱা মানুহক আমি versatile বুলি কও নে nubile বুলি কও নে exceptional বুলি কও নে gifted বুলি কও yes correct answer to কি হ'ব yes correct answer কি হ'ব যেটো মানুহে সব ধৰণৰ তেনেকুৱাকে ট্যালেন্ট আছে বুলি আমি জানো সব ধৰণৰ ট্যালেন্ট আছে যেটো মানুহৰ তাত আৰু যেটো মানুহে সব ধৰণৰ ট্যালেন্ট লৈ তেনেকুৱাকে থাকে এনেকুৱা মানুহক আমি versatile বুলি কম nubile বুলি কম exceptional বুলি কম নে gifted বুলি কম gifted তো বহুতে কৈ দিয়ে পতককে but then এটো এটা ফিক্সড ওয়ার্ড আছে আৰু সেই ওয়ার্ডটো হ'ব আমাৰ versatile next question a person pretending to be somebody he is not যেতিয়া এজন মানুহে এনেকুৱাকে প্ৰিটেন্ড কৰে যেটো হি নিজে নহয় ৰিয়েলিটিত নহয় সেই বস্তুটো আপোনালোকে কি বুলি ক'ব ম্যাজিশিয়ান বুলি ক'ব নে ৰগ বুলি ক'ব নে লায়াৰ বুলি ক'ব নে ইম্পোস্টাৰ বুলি ক'ব কোনটো হৈ যাব কাৰেক্ট আনসাৰ ক'ব লাগে a person pretending to be somebody মনত ৰাখিব এটো নিজে হি এনেকুৱা ৰিয়েলত নহয় বাট প্ৰিটেন্ড কৰি আছে যি এনেকুৱা মানুহ আপোনালোকে ঢেৰ পাই যাব চাকৰি পাই যোৱাৰ পিছতে আপোনালোকে গম পাব এনেকুৱা মানুহৰ অভাৱ নাই ওকে সবতে আছে এনেকুৱা মানুহ সো এনেকুৱা ধৰণৰ মানুহক আপোনালোকে কি বুলি ক'ব সবতে আছে এনেকুৱা ধৰণৰ মানুহ ঢেৰ কমি নাই মানে আপুনি বেয়া মানুহ কমি নাপাব কত ঠিক আছে ভাল মানুহৰ কমি থাকিব পাৰে কিন্তু বেয়া মানুহৰ কমি নাই কত correct answer হ'ব imposter very good guys next question a style in which a writer makes a display of his knowledge যেটো ষ্টাইলত এজন ৰাইটাৰে নিজৰ যিখিনি জ্ঞান আছে যিখিনি নলেজ আছে সেই নলেজটোক যেতিয়া দেখাই দিয়ে ওকে যিখিনি জ্ঞান আছে যিখিনি নলেজ আছে এটো যেতিয়া এটা ষ্টাইলত দেখাই দিয়ে এজন ৰাইটাৰে সেই পাৰ্টিকুলাৰ বস্তুটোক আপোনালোকে কি বুলি ক'ব পেডেন্টিক বুলি ক'ব নে ভাৰ্বোজ বুলি ক'ব নে পম্পাস বুলি ক'ব নে অৰ্নেট বুলি ক'ব এটা সিঙ্গল শব্দ দি সেই পাৰ্টিকুলাৰ ষ্টাইলটো কোৱা হয় এটা সেই পাৰ্টিকুলাৰ শব্দটো কি হৈ যাব এই পাৰ্টিকুলাৰ শব্দটোক আমি কি বুলি ক'ব পাৰিম সেই পাৰ্টিকুলাৰ শব্দটোক আমি কি বুলি ক'ব পাৰিম yes কি বুলি ক'ব পাৰিম আমি পেডেন্টিক বুলি কোৱা হয় এনেকুৱা ধৰণৰ ষ্টাইলক আমি কি বুলি কওঁ পেডেন্টিক বুলি কওঁ মানে কি ৰাইটাৰ জনে নিজৰ ষ্টাইলটোৱে ঠিক আছে নিজৰ ষ্টাইলটো দি নিজৰ জ্ঞানটোক দেখাই দিয়ে আৰু ঠিক আছে মোৰ এটো জ্ঞান আছে মই এনেকুৱাকে কৰিব পাৰো আৰ্ট অফ showing বুলি ক'ব পাৰো next state in which the few govern the many আচ্ছা few many govern কৰি আছে ওকে যেটো ষ্টেটত few govern কৰে many few মানে কম many মানে বেছি obviously এখিনি বুজি পায় আপোনালোকে এতিয়া এনেকুৱা ধৰণৰ গভৰ্নমেন্টক আপোনালোকে monarchy বুলি ক'ব oligarchy বুলি ক'ব plutocracy বুলি ক'ব নে autocracy বুলি ক'ব yes everyone answer to দিব ধৰিব পাৰিছা চাগে few many yes few many আপোনালোকৰ কিৱৰ্ড হৈছে few few কি কৰি আছে many কি কৰি আছে rule কৰি আছে few many rule কৰি আছে আৰু এনেকুৱা ধৰণৰ গভৰ্নমেন্ট যেতিয়া হয় বনোৱা হয় সেই পাৰ্টিকুলাৰ গভৰ্নমেন্টক আমি কি বুলি ক'ব পাৰো এই ষ্টেটটো কি বুলি ক'ব পাৰো আমি oligarchy will be the answer যদি আপোনালোকে oligarchy টোৱে লৈছে কাৰেক্ট হৈছে ওকে নেক্সট কোৱেশ্চন a person who insist on something কিবা এটা বস্তুক লৈ যদি কোনো এটা মানুহ ইনসিস্ট কৰে হেতুক আমি কি বুলি ক'ব পাৰো
ডিসিপ্লিনেৰিয়ান বুলি কওঁ নে ষ্টিকলাৰ বুলি কওঁ নে ইনষ্টেণ্টেনিয়াছ বুলি কওঁ নে বুষ্টাৰ বুলি কওঁ which one will be the correct answer a person who insist on something এজন মানুহে যেতিয়া কিবা এটা বস্তুক লৈ ইনসিষ্ট কৰে এটোক আমি কি বুলি ক'ব পাৰো ডিসিপ্লিনেৰিয়ান বুলি ক'ব পাৰো নে ষ্টিকলাৰ বুলি ক'ব পাৰো নে ইনষ্টেণ্টেনিয়াছ বুলি ক'ব পাৰো নে বুষ্টাৰ বুলি ক'ব পাৰো yes everyone correct answer to দিব মই আনসাৰ চাই আছো মই আজি সবৰ আনসাৰ চাইছো আৰু সবৰে কম বেছি মই বুজি পাইছো কেনেকুৱা প্ৰিপাৰেচন হৈ আছে but then I'm really happy যে আপোনালোকে ইমানটা কোৱেশ্চনছ আপোনালোকে হেই 5 ঘণ্টা ধৰি ধুনিয়াকে কৰিছে লাইক আমাৰ আৰু 5 ঘণ্টা আমাৰ অলৰেডি হৈ গৈছে আমাৰ 5 hours already completed এতিয়া আমি 6 ঘণ্টাত অলৰেডি সোমাইছো হয়নে সো ইমান ধুনিয়াকে আপোনালোকে কোৱেশ্চনছবোৰ কৰিছে really nice everyone correct answer হ'ব stickler stickler বুলি কোৱা হয় STACKLER stickler will be the correct answer this will be your word okay next question a person of good understanding knowledge and reasoning power যেটো মানুহৰ এটা better understanding knowledge আছে কিয়ত আছে ৰিজনিং পাৱাৰ মানে ভালকে বুজি পায় আৰু যে কোনটো ভাল কোনটো বেয়া কোনটো পদ্ধতিত কি কৰিলে লজিক ভাল আৰু ঠিক আছে এনেকুৱা ধৰণৰ মানুহক আপোনালোকে এক্সপাৰ্ট বুলি ক'ব নে ইন্টেলেকচুৱেল বুলি ক'ব নে স্নব বুলি ক'ব নে লিটাৰেট বুলি ক'ব কি হ'ব কাৰেক্ট আনসাৰটো কি হ'ব very easy correct answerটো কি হৈ যাব yes কি হৈ যাব intellectual yes intellectual will be the correct answer acha আজিৰ ক্লাছৰ pdf কাৰ লাগে আজিৰ ক্লাছৰ pdf যাৰ লাগে টেলিগ্ৰাম চেনেল জয়েন কৰি pdf টো লৈ লব আপোনালোকে ইয়াতে নাম্বাৰিং টো দেখা পাইছে নে নাই নাজানো ইয়াতে আপোনালোকৰ কোৱেশ্চনছ আছে 336 টো কাটি দিছো মই যদি কিবা বেলেগ থাম্বনেইলছৰ কাৰণে 6 টো ধৰা আছে ধৰি লওক 333 টা কোৱেশ্চনছ আছে আপোনালোকৰ 333 So 333 questions আপোনালোকে ধুনিয়াকে এবাৰ হলেও চাই প্ৰ্যাকটিস কৰি যাব পাৰিব আৰু ঠিক আছে যদি লাগে লৈ লব বেলেগ এক্সামৰ কাৰণে হেল্প কৰিব নেক্সট টু টেক সিক্ৰেটলি ইন স্মল কোয়ান্টিটিজ হুৰুকে লুৱা সিক্ৰেটলি এটুক আপুনি ৰবাৰী বুলি ক'ব নে পিলফেৰেজ বুলি ক'ব নে থেফট বুলি ক'ব নে ডিফালকেশন বুলি ক'ব yes কোনটো হৈ যাব কাৰেক্ট আনসাৰ 1 hour more 1 hour more মানে অলৰেডি চলিছে 5টা লৈকে চলিব আৰু কাৰেক্ট আনসাৰটো দিব কি হৈ যাব কাৰেক্ট আনসাৰ পিলফেৰেজ বুলি কোৱা হয় জুনে এনেকুৱাকে সৰু কোৱান্টিটিত তেনেকুৱাকে সিক্ৰেটলি লৈ থাকে আৰু নেক্সট কোৱেশ্চন one who sacrifices his life for a cause ঠিক আছে কিবা এটা কাৰণত যদি কোনোবাই নিজৰ লাইফটো স্যাক্ৰিফাইস কৰি আছে হেতুক আমি কি বুলি কম পেৰিয়ড বুলি কম martyr বুলি কম revolutionary বুলি কম নে soldier বুলি কম yes correct answer কি হৈ যাব এটা cause এটা কাৰণত যদি কিবা তেনেকুৱাকে কি কৰি আছে sacrifice কৰি আছে নিজৰ জীৱনটো আৰু ঠিক আছে কিবা এটা কাৰণত তো হেতুক আমি কি বুলি কম martyr বুলি কম revolutionary বুলি কম soldier বুলি কম নে period বুলি কম যদি এনেকুৱা হৈছে কিবা কোৱেশ্চন লৈ আপোনালোকৰ প্ৰবলেম পাইছে বা কোৱেশ্চনৰ আনসাৰটো আপোনালোকে বুজি পোৱা নাই আপোনালোকে মোক আজি পাৰিলে ইনষ্টা টেক্সট কৰিব পাৰিব ঠিক আছে আপোনালোকে ইনষ্টাগ্ৰামত আজি এটা টেক্সট কৰি দিব হা কোৱেশ্চন যেতিয়া আপোনালোকে মোক খুদে ঠিক আছে বহুতে মেসেজ কৰিছে বহুতৰ মেসেজ পাইছো স্ক্ৰিনশ্বট মাৰি লব কোৱেশ্চনত টাইপ কৰি নি দিব বহুতে টাইপিংতে কোৱেশ্চন ভুল লিখি দিয়ে আপোনালোকে মোক তাতে টেক্সট কৰি দিব এটা ইনষ্টাগ্ৰামত গৈ প্ৰব্ৰজিতা ৰয় খুলিব একাউণ্টটো খুলি তাতে গৈ এটা মেসেজ সেকশনত গৈ স্ক্ৰিনশ্বট মাৰি কোৱেশ্চনটো ঠিক আছে উঠাই তলতে লিখি দিব মেম এটোৰ আনসাৰটো কি হ'ব কেনেকুৱাকে হৈছে এইখিনি জাস্ট লিখি দিব বাকি যিখিনি কাম কৰিব লগা আছে এইখিনি মই কৰি দিম ঠিক আছে মোক তাতে এটা টেক্সট কৰিব আৰু মনত কৰি কৰিব এনেকুৱা নহয় পাহৰি না যাব কাৰণ যদি আপোনালোকে পাৰ্সোনালি হুদিব বিচাৰিছে তাতে কৰিব পাৰে বা টেলিগ্ৰাম আছে আপোনালোকৰ কাৰণে টেলিগ্ৰামতো কৰিব পাৰে ঠিক আছে টেলিগ্ৰামতো কৰিব পাৰিব ওকে কিন্তু হুদিব আপোনালোকে মনত লৈ না থাকিব এটো বস্তু মেমে কৰিব দিবনে নাই ৰিপ্লাই মেমে ক'বনে নাই এইবোৰ না ভাবিব মই দিম ঠিক আছে তো এটো এনেকুৱা ধৰণৰ মানুহক আমি মাৰ্টিয়াৰ বুলি কওঁ নে নাই আমি মাৰ্টিয়াৰ বুলি কওঁ MARTYR ঠিক আছে জুনে কি কৰে স্যাক্ৰিফাইস কৰে নিজৰ জীৱনটো কিবা এটা কাৰণত হয় না নাই মিলিছে নে নাই মিলিছে yes নেহা তেতিয়া হলে মোক টেক্সট কৰি দিবা এটা
Next question. An event that causes great harm or damage. যেটো ইভেন্টে বহুত harm তেনেকুৱাকে আমাক কজ কৰে বা ড্যামেজ ক্ৰিয়েট কৰে এনেকুৱা ইভেন্টক আমি প্ৰবলেম বুলি কম নে ডিজাস্টাৰ বুলি কম নে পেইন বুলি কম নে ৰিলিফ বুলি কম কি হৈ যাব কাৰেক্ট আনসাৰ কি হৈ যাব কাৰেক্ট আনসাৰ yes কি হৈ যাব কাৰেক্ট আনসাৰ yes ডিজাস্টাৰ ক'ব পাৰো নে নাই ডিজাস্টাৰ বুলি yes কাৰণ ডিজাস্টাৰ যেতিয়া হয় তেতিয়াই তো বহুত ধৰণৰ প্ৰবলেমছ আহে হয় না নাই বেছি নাই কোৱেশ্চনছ বেছি নাই হেক কৰক এখিনি কোৱেশ্চনছ হেক কৰক নেক্সট টু ৰিনাউন্স এ হাই পজিশন অফ অথৰিটি কন্ট্ৰোল টু ৰিনাউন্স এ হাই পজিশন অফ অথৰিটি কন্ট্ৰোল হেতুক আপোনালোকে এবডাক্ট বুলি ক'ব নে এবেন্ডন বুলি ক'ব নে এবৰ্ট বুলি ক'ব নে এবডিকেট বুলি ক'ব কোনটো হৈ যাব কাৰেক্ট আনসাৰ yes কোনটো হৈ যাব কাৰেক্ট আনসাৰ কি হৈ যাব কাৰেক্ট আনসাৰ to renounce a high position of authority control abandon kora nohoy abort kora to nohobo abduct to na abdicate correct answer ki dise number D abdicate will be the correct answer milise na everyone next question code of diplomatic etiquette and precedence Code of diplomatic etiquette and precedence. হেতুক আমি কি বুলি ক'ব পাৰো statesmanship বুলি কম diplomacy বুলি কম hierarchy বুলি কম নে protocol বুলি কম কোনটো হৈ যাব correct answer কোনটো হৈ যাব correct answer Code of diplomatic etiquette and precedence আপোনালোকৰ যেটো প্যাসেজ হয় হেতু প্যাসেজ আপোনালোকে চাব আৰু এই প্যাসেজটো আপোনালোকৰ কামত আহিব কাৰণ আপোনালোকে প্যাটাৰ্নটো চাব লাগে ন প্যাটাৰ্নটো সোৱাটো মেইন প্যাসেজ কেতিয়াও কমন নপৰে প্যাসেজ আপোনালোকে লিখি লৈ যাওক কমনটো নপঢ়িব আপোনালোকৰ এইবোৰ কমন পঢ়ি যাব পাৰে প্যাসেজ কমন নপৰে ওকে সো প্যাসেজৰ কাৰণে কোনো আশা না ৰাখিব জাস্ট এইখিনি চাই যাব লাগে যে পাৰিব নে নোৱাৰে ওকে সো ইয়াতে কাৰেক্ট আনসাৰ কি হৈ যাব প্ৰটোকল ভেৰি গুড জনে জনে প্ৰটোকল আনসাৰ দিছে সবৰ কাৰেক্ট হৈছে নেক্সট হ্যাভিং ইনফাইনিট পাৱাৰ Having infinite power of eta শব্দত important বুলি কব নে omnipresent বুলি কব নে omnipotent বুলি কব নে omniscient বুলি কব কোনটো হৈ যাব correct answer কোনটো হৈ যাব correct answer yes যাতাত ইনফিনিট পাৱাৰ আছে এনেকুৱা ধৰণৰ মানুহ বস্তু হেতুক আমি কি বুলি ক'ব পাৰো omnipotent আমি কি বুলি ক'ব পাৰো omnipotent বুলি ক'ব পাৰো next dying without making a will premature interstate posthumous and omniscient yes answer to দিব কি হৈ যাব কাৰেক্ট আনসাৰ বিকাশে কৈছে মেম গা বহুত বেয়া উঠিব পৰা নাই আৰু ক্লাস কৰিব পৰা নাই কি কৰো হুই হুই ক্লাসটো চাব লাগিব আৰু হুই থাকা ধুনিয়াকে হুই হুই ক্লাসটো চাই থাকা ওকে dying without making a will একো নবনোৱাকে মৰি যোৱা আৰু টপকি গৈছে বুলি ক'ব পাৰো তো ইয়াতে এটা শব্দত ক'লে interstate ইংলিশত কম আমি ওকে কাৰেক্ট আনসাৰ হৈ যাব interstate এটা চাই যাব যদি টান লাগিছে ওকে নেক্সট মই দি দিম পিডিএফ টো মোৰ তাতে আছে পিডিএফ দি দিম বা যদি মই পিপিটিও দি দিও আপোনালোকে যদি পিডিএফত কনভাৰ্ট কৰি চাই ল'ব পাৰে ভাল হ'ব নেক্সট a feeling of fondness mixed with some sadness for something in the past okay a feeling of fondness mixed with some sadness for something in the past ये क्या दुविधा है भाई पास्टत किबा এটা হৈছিলে তেনেকুৱাকে ঠিক আছে পাস্টত কিবা এটা হৈছে তেনেকুৱাকে ওকে দুবিধাই আৰু হেতু sadness হ'ব পাৰে বা fondness হ'ব পাৰে আৰু হেতু mixed feelings ওকে mixed feelings মানে কি এই যে সৰু থাকোতে যে আমি এইবোৰ কৰি থাকো কামবোৰ
এইবোৰ কাম আমাৰ সৰুৰ পিছত যেতিয়া আমি ডাঙৰ হৈ থাকোঁ আমাৰ মনত পৰি থাকে আৰু তেতিয়া আমি কি কৰোঁ আমি ভাবি থাকোঁ কি কৰিছিলোঁ কেতিয়াবা কিছুমান কথা মনত পৰিলে হাঁহি থাকোঁ ভাল লাগে আৰু কেতিয়াবা কিছুমান কথা মনত পৰিলে কি কৰি থাকোঁ দুখ কৰি থাকোঁ অ'কে চ' মিক্স ফিলিংছ হ'ল নে নাই তো সেইটো বস্তু আপোনালোকে অব্লিভিয়ন বুলি ক'ব নক্সিয়াছনেছ বুলি ক'ব নষ্টালজিয়া বুলি ভেৰি ইজি কুৱেশ্যন অপশ্যন চাইছোঁ চোৱাৰ লগে লগে গম পাইছোঁ ইজি হয় কুৱেশ্যন নষ্টালজিয়া আনা চাহিয়ে আনচাৰ মেম টেলিগ্ৰাম চেনেলৰ লিংক ক'ত পাবা আৰু মোৰ ইয়াতে আছে চোৱা কি ক'ম মই লিংকটো ক'ত পাম আৰু কি ক'ম মই আৰু ৰবা দি আছোঁ 1 মিনিট দুটা কুৱেশ্যনছ আছে থাকিবানে অকণমান টাইম যদি ট্ৰেইন তোমাৰ গুচি নাযায় আৰু অকণমান টাইম থাকা সেই দুটা কুৱেশ্যনছ আছে এইখিনি হেক কৰি দিওঁ তাৰপিছতেই মই টেলিগ্ৰাম চেনেলটো দিম চবে পটককৈ এবাৰ যোনে জইন কৰা নাই পটককৈ এবাৰ কি কৰিব জইন কৰি ল'ব ঠিক আছে মেমৰ মাথাটো আৰু কাম কৰা নাই 5 ঘণ্টা ধৰি ক্লাছ কৰি আছোঁ এতিয়া এনাৰ্জি হেক নেক্সট এ প্লেচ ৱেৰ ক্ল'থছ আৰ কেপ্ট য'ত আমি কাপোৰবোৰ ৰাখোঁ সেইটোক আমি কি বুলি কওঁ ক্ল'জেট বুলি কওঁ ড্ৰয়াৰ বুলি কওঁ ৱাৰ্ড্ৰ'ব বুলি কওঁ এণ্ড কাপবৰ্ড বুলি কওঁ কোনটো হৈ যাব কাৰেক্ট আনচাৰ অকণমান আজি আৰু ধেমালি কৰি আছোঁ দিদাস তোমাৰ নামটো কি হয় বাৰু মই নাজানো কিন্তু থাকা অকণমান টাইম দি আছোঁ ৰ'বা where clothes are kept আচ্ছা এইটো কি বুলি ক'বা ক্লোজেট বুলি ক'বা এতিয়াতো ডাঙৰ মানুহ ডাঙৰ ৱৰ্ডছবোৰ থাকে শব্দবোৰ থাকে এতিয়া আপোনালোকে বা কি কয় ক্লোজেট বুলি ক'ব নে ড্ৰয়াৰ বুলি ক'ব নে ৱাৰ্ড্ৰ'ব বুলি ক'ব নে কাপবৰ্ড বুলি ক'ব কি হৈ যাব কাৰেক্ট আনচাৰ सब गोलमाल है क्या আজি হ্যাপি ৱাৰ্ড্ৰ'ব আজি হ্যাপি ময়ো হ্যাপি সঁচাকৈ হ্যাপি ক্লাছ হৈছে বাৰু কিন্তু ভাই কিয়া এইখিনি যদি কৰি ল'ব পাৰে আৰু কি লাগে কিমানটা কুৱেশ্যনছ কৰিছে মই লাষ্টত কৈ আছোঁ ৰ'ব ওৱান হু হেল্পছ পিপল বাই গিভিং দেম মানি অৰ আদাৰ এইড অ'কে এনেকুৱা মানুহ চাগে আপোনালোকেও আছে বহুত যোনে কি কৰে পইচা দি হেল্প কৰা কিবা বস্তু দি হেল্প কৰা মনটো বহুত ডাঙৰ হয় যি হয় জীৱনত হৈ থাকক নিজৰ বোলে খোৱাৰ কাৰণে একো নাই কিন্তু মন ডাঙৰ ভাই হাম দিল সে বহুত বঢ়িয়া হে ঠিক আছে আমি মনৰ পৰা বহুত ভাল মানুহ আমি কি কৰোঁ আমি বস্তুবোৰ দি থাকোঁ মানুহবোৰক পইচা দি থাকোঁ বস্তু দি থাকোঁ তেনেকুৱা মানুহ যদি আপুনি হয় তেতিয়াহ'লে বেনিফেক্টৰ বুলি ক'ব নে বেনিফিচিয়াৰী বুলি ক'ব নে টাইকুন বুলি ক'ব নে পেট্ৰিয়ট এনেকুৱা মানুহ আছে কিন্তু ভাল মানুহো আছে বেয়া মানুহ যেনেকুৱা আছে ভাল মানুহো আছে হয়নে হা হয় বাৰু ক্লোজেট বুলি কোৱা হয় বাট দেন ৱাৰ্ড্ৰবটোৱে লৈছোঁ আমি আৰু পুৰাণা মানুহ পুৰাণা ৱৰ্ড হয়নে ঠিক ধৰিছা প্ৰীতি নিজে ধেমালি কৰি নিজে এনাৰ্জি নিজে আনি আছোঁ চলো আনচাৰ দিয়ক বেনিফেক্টৰ হ'বনে লওঁ নে নলওঁ য়েছ ল'ব লাগে বেনিফেক্টৰ কাৰেক্ট আনচাৰ হৈ যাব আমাৰ বেনিফেক্টৰ অ'কে এণ্ড উইথ দিছ আপোনালোকে হেক কৰিছে ছাকচেছফুলি ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন কে সাৰে কুৱেশ্যনছ আপোনালোকে ধুনীয়াকৈ কৰিছে কমপ্লিট অ'কে কেইটামান কুৱেশ্যন ইয়াতে আনাৰ পিছত নাজানো কিয় উৰি গ'ল চ' সেইকেইটা কুৱেশ্যনছ আপোনালোকে PDF-ত পাই যাব অ'কে PDF-ত পাই যাব আদাৰ দেন দিছ মই চাই লওঁ কিবা মিছ হৈছে নে নাই আৰু কিবা কৰিব লগা আছে নে নাই যদি হৈ গৈছে দেন উই কেন easily move to the reading comprehension section ৰবা আচ্ছা সেন্টেন্স ইম্প্ৰুভমেণ্ট হৈছে এইখিনি হ'ল আপোনালোকে ভাৰ্ব ফৰ্মছ পাৰিব যিহেতু সেইটো কাৰণে মই ভাৰ্ব ফৰ্মছটো বেছি আৰু দিয়া নাই পাৰিব আৰু যোনে টেলিগ্ৰাম চেনেলৰ কথা সুধিছিলে পটককৈ এবাৰ টেলিগ্ৰাম চেনেলৰ বস্তুটো চাই লওক টেলিগ্ৰাম চেনেল এইটো হয় টেলিগ্ৰাম চেনেল য'ত আপোনালোকে জইন কৰি ল'ব আৰু এইটো হ'ল মোৰ ইনষ্টা ID য'ত আপোনালোকে যদি কিবা কুৱেৰি থাকে ক্লাছ ৰিলেটেড তেতিয়াহ'লে আপোনালোকে মোক তাতে টেক্সট কৰিব পাৰে
without any hesitation. ঠিক আছে অকমান পানী খাই দিও and last section to আমি ধুনিয়াকে হেড কৰিম এতিয়া চলো লাষ্ট পাৰ্ট অকমান জোশৰ লগত হেক কৰিম and before that there is a quote for you all এটো এটা কোট আপোনালোকৰ কাৰণে সবৰ কাৰণে যদি কিবা প্ৰসেস দি গৈ আছে ডিমোটিভেট ফিল হৈ আছে লো ফিল হৈ আছে তেতিয়া হলে এই কথাটো মনত ৰাখিব যে সব বস্তু সাবলৈ কি থাকে আমাৰ কাৰণে ইম্পসিবল থাকে ওকে যেটো বস্তু আমি দেখা পাও এটো আমাৰ এনেকুৱা লাগে যে এটো ইম্পসিবল হয় পসিবল নহয় আমাৰ জীৱনত বাট দেন এটো হসা নহয় কিয় কাৰণ আমি যদি কষ্ট কৰো আমি যদি কামখিনি কৰো তেতিয়া হলে এটো হৈ যাব আৰু বহুত কম সময়ৰ ভিতৰত আমি সেই বস্তুটো জীৱনত এচিভ কৰি লব পাৰি সো যদি কোনোবাই বাহিৰৰ মানুহ আহি আপোনালোকক কৈ আছে যে তোমাৰ ধাৰা নহব বা আপোনাৰ ধাৰা নহব তেতিয়া হলে এই কথাবোৰ নুহুনিব ওকে ডিমোটিভেট কৰিব কাৰণে মানুহৰ অভাৱ নাই নিজৰ ফ্ৰেণ্ডেও কেতিয়াবা ডিমোটিভেট কৰে ঠিক আছে নিজৰ ঘৰৰ মানুহও কেতিয়াবা ডিমোটিভেট কৰে ঠিক আছে কিন্তু নিজে নিজক মোটিভেট কৰি ৰাখিব আৰু এটো মনত ৰাখিব মানুহ আপুনি আপোনাৰ তাত সব এক্সেস আছে সব কৰিব পাৰে আপুনি ঠিক আছে সো যদি আপুনি কিবা এটা বস্তু ভাবিছে যে এটো লব বুলি বা কৰিব বুলি হেতু মনত ৰাখিব যে সেই বস্তুটো আপোনাৰ কাৰণে ইম্পসিবল নহয় ঠিক আছে ইটস নট সামথিং লাইক which is not possible ওকে আপুনি যদি অকমান কষ্ট কৰে আপুনি যদি সেই বস্তুটো লৈ লাগি থাকে সেই বস্তুটোৰ প্ৰতি যিখিনি কৰিব লগা আছে গুটেখিনি যদি কৰি লয় আৰু নিজৰটা যদি হসা হৈ থাকে ঠিক আছে মই সদায় এটো কথা কও নিজৰটাত হসা হৈ থাকিব দে বি ট্ৰু টু yourself very important মানুক দেখাব কাৰণে নহয় নিজৰ কাৰণে ঠিক আছে তেতিয়া হলে it will be done someday or the other আজি যদি নহয় কালি হবয়ে হ'ব ঠিক আছে এইখিনি কষ্টৰ ফল পাবয়ে লাগে গাইস আৰু এটো আমাৰ ভগৱত গীতাত অলৰেডি লিখা আছে যে কষ্ট কৰক ফলৰ চিন্তা নকৰিব ঠিক আছে তো কষ্ট কৰিব লগা যিখিনি আছে হাতত আপোনালোকৰ গুটেখিনি কৰক নিজৰ ফালৰ পৰা আৰু বাকি যি ফল হ'ব যি ৰিজাল্ট হ'ব এটো হ'ব দিয়ক এৰি দিয়ক ঠিক আছে সাৰেন্ডাৰ কৰি দিয়ক বাকি চাই লব যি হ'ব ঠিক আছে সো উইথ দিস আমি লাষ্টৰ ফালে গৈ আছো ক্লাছৰ reading comprehension passage very very important আপোনালোকৰ ক্লোজ টেষ্টটো আছিল ক্লোজ টেষ্টৰ যদি সময় থাকে কৰি দিম but then এটাকে কৰিম ধুনিয়াকে আশা কৰো ক্লাছটো চাই ভাল লাগিছে আপোনালোকৰ চলো reading comprehension বহুত টাইম ধৰি ৰখি আছে কৰিব কাৰণে Ready? Thank you so much, everyone. Chalo. Kiti aase sauk. It PYQ hai. We are tempted to assume that technological progress is the real progress and that material success is the Orient criterion of civilization. If the Eastern people became fascinated by machines and techniques and used them as Western nations do to build industrial organizations and large military establishments, they will get involved in the power politics and drift into the danger of death. Okay.
সো প্ৰথম এটা দুটা লাইন পঢ়িলো পঢ়াৰ পিছত বুজি পাইছো ইয়াতে আমাৰ টেকনলজিৰ কিবা এটা ইম্পেক্টৰ কথা কোৱা হৈছে আৰু সেই ইম্পেক্টখিনি কেনেকুৱাকৈ আমাৰ ৱেষ্টাৰ্ণৰ পৰা ইষ্টাৰ্ণত আহিব পাৰে আৰু কি ৰিজাল্টছ আনিব পাৰে আমাৰ কাৰণে সেইটোৰ কথা ইয়াতে কোৱা হৈ আছে ঠিক আছে তো ইয়াতে কৈছে উই আৰ টেম্পটেড মানে কি যেটো বস্তু চাই আমাৰ কিবা ভাল লাগি যায় বা পটককৈ আমাৰ এট্ৰাকশ্যনটো কি কৰে টানি লৈ যায় ঠিক আছে এতিয়া উই আৰ টেম্পটেড টু এজিউম দ্যাট এতিয়া আমি বাধ্য হৈছোঁ ভাবিবৰ কাৰণে কি ভাবিবৰ কাৰণে কি এজিউম কৰিবৰ কাৰণে যে টেকনলজিকেল প্ৰগ্ৰেছ ইজ দ্য ৰিয়েল প্ৰগ্ৰেছ মানে যিখিনি প্ৰগ্ৰেছ আমাৰ টেকনলজিত হৈ আছে সেইটোৱে আমাৰ কি হয় ৰিয়েল প্ৰগ্ৰেছ হয় ঠিক আছে and that material success is the criterion of civilization আৰু যিখিনি material success আছে যিখিনি বস্তু আমি materialistic point of view পৰা যিখিনি success আমি পাই আছো আৰু হেতুৱে আমাৰ কি হয় civilizationৰ main criterion বনি গৈছে okay if the eastern people become fascinated by machines আমাৰ eastern মানুহবোৰ যদি তেনেকুৱাকে এই যে এইবোৰ machines এইবোৰ চাই যদি fascinate হৈ যায় ভাল পাই যায় বা এইবোৰৰ বাহিৰত একো বুজিয়ে যদি নাপায় এনেকুৱা এটা সময় যদি আহি যায় and techniques বুলিও কৈছে then it used them as western nations do যেনেকুৱাকে western nationৰ মানুহবিলাকে কৰি আছে আজি দিনটোতে হেতু বস্তু যদি ইষ্টাৰ্ণ নেশ্যনৰ মানুহবিলাকেও যদি তেনেকুৱাকে ষ্টাৰ্ট কৰি দিয়ে যে মেচিনছ লাগে টেকনিক্স লাগে টেকনলজি লাগে খালি গোটেই দিনটো এইবোৰে আৰু ঠিক আছে তেতিয়াহ'লে কি হ'ব পাৰে দে উইল গেট ইনভলভড সিহঁতে কিহত ইনভলভ হৈ যাব পাৰে ইন দ্য পাৱাৰ পলিটিক্সত ইনভলভ হৈ যাবৰ বাবে পাৰিব ঠিক আছে অৰ ড্ৰিফ্ট ইন টু দ্য ডেঞ্জাৰ অফ ডেথ অ'কে তো ভাল নে বেয়া এডভান্টেজেছৰ কথা কৈছে নে ডিজএডভান্টেজেছৰ কথা কৈছে এইটো গোটেইখিনি পঢ়িলে আপোনালোকে গম পাব যে কেনেকুৱাকৈ ইষ্টাৰ্ণৰ লগত ৱেষ্টাৰ্ণটো মিলাই বুজাই আছে যে টেকনলজিৰ কেনেকুৱাকৈ চেঞ্জেছবোৰ আনি আছে মানুহৰ মাজতে ওকে আৰু সেই মানুহৰ মাজতে চেঞ্জেছ আহাৰ কাৰণে কি ৰিজাল্ট আমাৰ হ'ব পাৰে নে গুড ৱে অৰ এ বেড ৱে সেইখিনি বস্তু আমাক ভালকৈ ইয়াতে বুঝাই দি আছে নেক্সট কৈছে সাইন্টিফিক এণ্ড টেকনলজিকেল চিভিলাইজেশ্যন ব্ৰিংছ অপৰচুনিটিজ and great rewards but also great risk and temptations yes ইয়াতে এটুৰ কথা কৈছে অথৰে এটুৰ কথা কৈ আছে যে যিমানে আপোনালোকে ভাবক যে প্ৰগ্ৰেছ হৈ আছে কিবা ভাল কিবা হৈ আছে ভালৰ কাৰণে ৰিজাল্ট সদায় ভালে থাকিব এডভান্টেজে থাকিব এনেকুৱা নহয় কিন্তু গাইজ ঠিক আছে কিছুমান ক্ষেত্ৰত সেই বস্তুবোৰ ইমান ইম্প্ৰুভ হৈ যায় ইমানে হাতৰ বাহিৰত গুচি যায় যে সেইটো এডভান্টেজৰ পৰা কোনটো টাইমত ডিজএডভান্টেজত কনভাৰ্ট হৈ যায় আমি ধৰিবও নোৱাৰো ওকে সো ইয়াতে কৈছে যে সাইন্টিফিক বেছ যিবোৰ ডিস্কভাৰিজ হৈ আছে যিবোৰ হৈ আছে এইবোৰ লগতে টেকনলজিকেল যিবোৰ এডভান্সমেণ্ট হৈ আছে এইবোৰ বস্তু আমাৰ কাৰণে বহুত অপৰচুনিটিজ আনিব ঠিকেই ঠিক আছে আনিব ঠিকেই আৰু সেইটোৰ কাৰণে আমি বহুত ডাঙৰ তেনেকুৱাকৈ ৰিৱাৰ্ডছো পাব পাৰোঁ এৱাৰ্ডছ পাব পাৰোঁ ৰিৱাৰ্ডছ পাব পাৰোঁ ভাল বেয়া ক'ব পাৰে আমাক তেনেকুৱাকৈ বাট কি কৈছে চাওক ইট উইল টেক আ গ্ৰেট ৰিস্ক এণ্ড টেম্পটেশ্যন এইটোৱে কিন্তু আমাৰ কাৰণে বহুত এটা ডাঙৰ এটা ৰিস্কৰ ফেক্টৰ হ'ব পাৰে যিটো আমাক 24 আৱাৰ্ছ তেনেকুৱাকৈ টেম্পটেড কৰি ৰাখিছে এইটো সঁচা হয়ও কিন্তু অন দ্য আদাৰ হেণ্ড নেক্সট কৈছে ইফ মেচিনছ গেট ইন টু দ্য চেডল অ'কে all our progress will have been in vain okay যদি মেচিনছে দি সব বস্তু কৰিব লগা হয় মেচিনছে যদি সব কৰি দিয়ে তেতিয়াহ'লে আমি যে ইমান কষ্ট কৰি আছিলোঁ ইমান বছৰ ধৰি সব কি হৈ যাব পানীত যাব vain ऐसे ही जाएगा ठीक है फालतू में जाएगा the problem facing us is a universal one okay both east and west are threatened with the same danger and face the same destiny আৰু যেটো প্ৰবলেম আমি আজি দিনটোত ফেস কৰি আছো এটো এনেকুৱা নহয় যে এটা পাৰ্টিকুলাৰ ৰিজনে ফেস কৰি আছে both eastern region and western region same problem bur ki kori ase face kori ase hone nai pani khaisu okay science and technology are neither good nor bad science aru technology jetu bostu hoy duta beleg terms okay he duta beleg terms ok ami neither bhal boli kobo parim neither বেয়া বুলি ক'ব পাৰিম নিদাৰ ভাল বুলি ক'ব পাৰিম মানে আমি এটোক ভাল বুলিও ক'ব নোৱাৰো আৰু আমি এটোক বেয়া বুলিও ক'ব নোৱাৰো কাৰণ এটোৰ যেনেকুৱাকে এডভান্টেজেছবোৰ আছে
তেনেকুৱাকে ডিসএডভান্টেজেছবোৰো আছে এডভান্টেজৰ পৰা যেনেকুৱাকে আমাৰ প্ৰফিট হৈ থাকে বেনিফিট হৈ থাকে ডিসএডভান্টেজৰ পৰা আমাৰ তেনেকুৱাকে ক্ষতিও হৈ থাকে লছও হৈ থাকে নেক্সট দে আৰ নট টু বি টেবুড ইহঁতক আমি টেবু মানে কি আমি তেনেকুৱাকে এটা নাম দি তেনেকুৱাকে ক'ব নোৱাৰো বাৰু যে এইটো বেয়া বুলি বা এইটো ভাল বুলি তেনেকুৱাকে আমি টেবু দিব নোৱাৰো বাট tamed and assigned their proper place they become dangerous only if they become idols কৈছে the moment আমি সেই টেকনলজি সায়েন্স মেচিনছ এইবোৰ বস্তু যিবোৰ থ্ৰুত আমি কামবোৰ কৰি আছো এইবোৰ যেতিয়া আমি নিজৰ আইডল বনাই লম আজিৰ দিনটোত চাওকচোন ৰবটে সব কৰিব পাৰে আৰ্টিফিশিয়াল ইন্টেলিজেন্সে সব কৰিব পাৰে তো আমাৰ এক্সিস্টেন্সটো ক'ত আছে আমাৰ যে ইমান প্ৰগ্ৰেছ হ'ল হিউম্যান জেনাৰেশন ইমান প্ৰগ্ৰেছ হৈছে ক'ত আছে এক্সিস্টেন্স আছে জানো লাহে ধীৰেকে কমি আছে নে নাই আজিকালি আমাৰ ইমান কষ্ট কৰিবই নালাগে কিবা এটা ফটো উলাব কাৰণে আমি ফটোটো উলাই ল'ব পাৰো কিবা এটা যদি আমি লিখিব বিচাৰিছো লিখিব পাৰো সো এভৰিথিং ইজ এভেইলেবল আজিৰ দিনটোতে টেকনলজি থ্ৰুত হয় নে নাই সো তেনেকুৱাকে আমি যদি চাব যাও এটোতো আমাৰ কাৰণে যে একদম সেফ হৈ আছে এনেকুৱাটো নহয় ন আমাৰ কাৰণে যে একদম সেফ হৈ আছে এনেকুৱাটো নহয় চিন্টু আমাৰ কাৰণে এটো এটা ডেঞ্জাৰাস ৰোলতে বহি আছে এতিয়া হয় নে নাই কাৰণ আমি ইমান বস্তু আমি নিজক প্ৰগ্ৰেছ কৰিলো ইমান বছৰ আমি নিজক প্ৰগ্ৰেছ কৰি ইমানখিনি বস্তু আনিলো আমি এট দা এন্ড অফ দা মোমেন্ট কি হৈ আছে আজি ৰবটে সব কৰিব পাৰি আছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স সব কৰিব পাৰি আছে হয় নে নাই সো এইখিনি বস্তু চাই আপোনালোকৰ কি মনত আহে যে এটো আমাৰ কাৰণে ভাল নে বেয়া আমি ভালো ক'ব পাৰো আমি বেয়াও ক'ব পাৰো ভাল কিয় বহুত কম সময়ৰ ভিতৰত বহুত কাম কৰি ল'ব পাৰো আমি বহুত ইজিলি স্মুথলি বহুতখিনি কাম আমি উলাই ল'ব পাৰো এইবোৰৰ থ্ৰুত কিন্তু এই যে ডেঞ্জারাস এক্টিভিটিজবোৰ হৈ আছে আফটাৰ দ্যাট কাৰণ আমি এটো ভাবি লও যে এটো আমাৰ ভগৱান হয় ঠিক আছে এটোৰ বাহিৰত আমি কামে কৰিব নোৱাৰো হেতু আমাৰ কাৰণে কি হ'ব পাৰে ক্ষতিকাৰক হ'ব পাৰে ঠিক আছে এতিয়া কোৱেশ্চনটা হক কি দি আছে চাওক what is man tempted to assume man কি tempted কৰে assume কৰি তো ইয়াতে আপোনালোকৰ ফাৰ্স্ট লাইনতে তেনেকুৱা কি লিখা আছিল হেতু আপোনালোকে পঢ়িলে গম পাব ইয়াতে কৈছিলে যে টেকনলজিক্যাল প্ৰগ্ৰেছ ইজ দা ৰিয়েল প্ৰগ্ৰেছ এটোৱে tempted to assume বুলি কৈছিলে হয়নে তো ইয়াতে অপচনছত দিছে western nations are superior to eastern nations নহয় এটোৰ কথা কোৱা নাই science and technology pose no danger to humanity এটোৰ কথাও কোৱা নাই কৈছে কি টেকনলজিক্যাল progress is the real progress yes এটোৰ কথা কৈছিলে আৰু বাকি এটোৰ কথাও কোৱা নাই as such there is nothing wrong with the machines এটোৰ কথাও কোৱা নাই সো মই তিনিটা অপশনছক মই কি কৰি দিলো কাটি দিলো তিনিটা অপশনছক মই কাটি দিছো এটো কাটি দিছো আৰু এটো কাটি দিছো হয়নে সো আমাৰ হাতত কোনটো আহি গল অপশন নম্বৰ সি হৈ যাব আমাৰ কারেক্ট আনসার সি হৈ যাব আমাৰ কারেক্ট আনসার ওকে সি হৈ যাব কারেক্ট আনসার Next question to saw karo answer to dibo when do science and technology become dangerous science and technology ketia dangerous hoi goise when they become idols jetia heketa bostu amar jibonot idol boni gese tatia dangerous hoi goise neki etu bostu amar jibonot or they are used with temptation আমি এটা লুভে আমি গ্রিড রাখি মনত তেনেকুৱাকে বস্তুবোৰ কৰি থাকো আমি তেনেকুৱাকে নিজে টেম্পটেড হৈ যেটো বস্তু পৰে কিবা এটা ভাল পাব পাৰো তেনেকুৱাকে এটা ফিলিংস এটা ইমোশনস আমি তেনেকুৱাকে বস্তুবোৰ কৰি থাকো এটো কাৰণে ডেঞ্জারাস নেকি আৰু advantages are not used judiciously advantages বোৰ তেনেকুৱাকে আমি judiciously use কৰা নাই হেতু বস্তু কিবা বুজিছো নেকি with the help of this passage or when it is assumed that material success okay is the criterion for civilization eta kotha tu hoise dangerous shobdo tu ki context ot use kora hoisile dangerous shobdo tu ki context ot use kora hoisile yate saokson last line tut kior context ot ki context ot use kora hoisile je jodi ami tenekwa ki technology ba science eibur bostu machines ok jodi ami ideals consider korilo আমি যদি কি কৰিলো আইডিয়ালস কনসিডার কৰিলো আমি আমাৰ নিজৰ জীৱনত ঠিক আছে তেতিয়া আমাৰ কাৰণে এই বস্তুটো কি হৈ যাব ডেঞ্জারাস হৈ যাব কি হৈ যাব তেতিয়া আমাৰ কাৰণে এইটো বস্তু ডেঞ্জারাস বনি যাব ঠিক আছে সো কারেক্ট আনসার টু কি হৈ যাব কি দিছে আপোনালোকে Correct answer ki dise A dise very good correct answer hoi jabo apnalokor A that is when they become ideals next question what will happen if eastern people use machines jodi eastern people e enekwa ke western people e machines bur use kori ase tenekwa ke jodi use kora start kore machines ok tetia ki hobo pare options ot dise
It will bring great opportunities and rewards to them. Etu kiba tenekwa dangor kiba opportunities ani dibo niki ba tenekwa kiba dangor rewards ani dibo niki etur kotha kiba bujaise niki or it will show the victory of mind over matter or tenekwa kiba eta বস্তুৱে কেনেকুৱাকে মাইণ্ডটোক ৰিপ্লেচ কৰি ল'ব পাৰে হেতু বস্তু কিবা তেনেকুৱাকে আমি ইয়াতে দেখা পাইছো নেকি ভিক্টৰি মানে কি জিতি যোৱা আৰু হয় নে নাই উইন কৰা তো বস্তু ইয়াতে কি হৈ আছে মাইণ্ড ওভাৰ মেটাৰ এটোৰ ভিক্টৰিৰ কথা কৈছে এটোৰ কথা কিবা তেনেকুৱাকে আমাৰ প্যাসেজত কিবা তেনেকুৱাকে মেনশন কৰিছিলে নেকি যদি কৰিছে তেতিয়াহলে হয় নহলে নাই they will realize that it is not an end in itself it will hack নহয় to realize কৰা and they will get involved in politics and drift it to the danger of death so yate correct answer to ki hoy jabo correct answer ki hoy jabo everyone D বুলি কৈছে okay very good so greater opportunities কিন্তু ইয়াতে কোৱা হৈছিল আপোনালোকে D বুলি কিয় কৈছে মই না জানো D বুলি কিয় কৈছে আপোনালোকে মই না জানো but then মোৰ লাগিছে এটো A হ'ব লাগিছিল দেখোন What will happen if Eastern people use machines? Eastern people use the machines it will bring greater opportunities and reward to them and they will get involved in politics and drift into the danger of death. Dutai hoy baru. Hasato dutai hoy but then yeah. D lagise neki apnalokor. D buli koise dekhun sobe thik ase we will go with the D answer karon yate negative to ami sai aso. Negative to আমি চাই আছো negative to যদি যাও তে পলিটিক্স অত ইনভলভ হৈ যাম বেয়া ধৰণৰ পলিটিক্স কাৰণ ইয়াতে মেনশন কৰিছিলে ইয়াতে যে আমি গ্ৰেটাৰ ৰিস্কত পৰি যাব পাৰো ওকে আৰু পাৱাৰ পলিটিক্সত পৰি যাব পাৰো and it to drift and it can lead to the danger of death yes correct answer আমাৰ D হৈ যাব very good correct answer আমাৰ কি হৈ যাব D হৈ যাব correct answer মিলিছে very good next question which of the following statements is or are true in the context of the passage কোনটো statement ইয়াতে passage according শুদ্ধ আছে বুলি খুদিছে প্ৰথমটো কৈছে সায়েন্স এন্ড টেকনলজি are neither good nor bad এটো সেন্টেন্স আমি দেখা পাইছো প্যাসেজত আছিলে সো এটো সেন্টেন্স হসা হয় বুলি আমি কনসিডার কৰিব পাৰো 1 to থাকিব লাগে 1 okay next through machines man can achieve all progress এটো হসা হয় বাৰু যে মেশিনৰ থ্ৰুত মানুহে সব ধৰণৰ progress achieve কৰিব পাৰে এটো হয় বাৰু Science and technology bring great risks and temptations. এটো হসা হয় যে science and technology যদি আপোনালোকে বেছিকৈ ইউজ কৰে তেতিয়া হলে এটো risks and temptations আনিব পাৰিব so yes correct answer to কোনটো লাগিছে আপোনালোকৰ correct answer to কোনটো লাগিছে D বুলি কৈছে answer দিব সবে answer কিয় দিয়া নাই everyone answer কিয় দিয়া নাই so তিনিটা সেন্টেন্স যদি আমি ভালকে চাব যাও তেতিয়া হলে তিনিটা সেন্টেন্সৰ মাজত তিনিটা সেন্টেন্সই আমাৰ কারেক্ট হয় তিনিটা সেন্টেন্সই আমাক ঘুৰাই পেকাই মেনশন কৰিছে সো আমি D টো লব পাৰিম আমি কোনটো লব পাৰো আমি D টো লব পাৰো কাৰণ ইয়াতে ওয়ান সেন্টেন্স ফার্স্ট সেন্টেন্সটো কারেক্ট সেকেন্ড সেন্টেন্সটো কারেক্ট আৰু থার্ড সেন্টেন্সটো কারেক্টলি লিখা আছে হয়নে মিলিছে নেক্সট কোৱেশ্চন Choose the words which is similar in meaning as the word taboo used in the passage. Okay, taboo যেটো শব্দ দিয়া হৈছিলে প্যাসেজত হে শব্দটোৰ লগত মিলাই তেনেকুৱাকে এটা সিনোনিম আপোনালোকৰ লব লাগে আৰু হে সিনোনিমটো forbidden বুলি কব নে accepted বুলি কব নে damaged বুলি কব নে criticized বুলি কব কোনটো হৈ যাব correct answer correct answer কব লাগে very good কোনটো হৈ যাব কারেক্ট আনসার কব লাগে যে টেবু যেটো শব্দ দিছিলে সেই শব্দটোৰ সিমিলার ইন মিনিং মানে সিনোনিম টু কি হৈ যাব ইয়াতে সিনোনিম টু কি হৈ যাব ফরবিডেন বুলি কব accepted বুলি কব damaged বুলি কব নে criticized বুলি কব কি হৈ যাব কারেক্ট আনসার A forbidden
টেবু মানে ফৰবিড কৰা ন আমি এটা বস্তুক তেনেকুৱাকে বাধা দি থৈছো টেবু দি দিছো আৰু হয়নে সো এটো হৈ যাব আমাৰ কাৰেক্ট আনসাৰ টু নাম্বাৰ এ ঠিক আছে সো উইথ দিস আমাৰ ৰিডিং কম্প্ৰিহেনশনৰ কোৱেশ্চনছ ইয়াতে শেষ হ'ল এতিয়া we will move to the close test section এটা সৰুকে close test কৰি দিও আমি আমাৰ এটো pyq ৰে হয় pyq session আছে ইয়াতে included so close test ত আমাৰ question আমি পাম either close test থাকিব পাৰে or reading comprehension থাকিব আৰু দুটাও দিব পাৰে একেলগত so পাঁচটা question দি দিলো তো আপোনালোকৰ মাৰ্ক উঠি যাব হয় না নাই তো এটো close test আপোনালোকে চাই লকচোন পাৰে না নাই এবাৰ পঢ়কচোন questionটো পঢ়ক এবাৰ questionটো এবাৰ পঢ়ক Thank you so much, Pritam. Thank you so much. Last. Close test এটা দি হেক কাৰণ passage হয় passageত আমাৰ RCO আছে close test আছে দুটাই important হয় so yes please end this এটো end কৰক ধুনিয়াকে 10টা question আছে এটোত আপোনালোকে ধুনিয়াকে 10টা question এটোত হেক কৰি আপোনালোকে ক্লাস হেক কৰিব পাৰিব ছুটি হৈ যায়গা उसके बाद okay কি দিয়া আছে fill in each of the numbered blanks in the following passage with the most suitable word from the choices provided এটা মনত ৰাখিব close test যেতিয়া আপোনালোকে কৰিব যায় vocab plays a very important role okay গুটেক এটা শব্দৰ মিনিং অকমান আইডিয়া এটো বাৰু ইজি হয় সাগে মোৰ এনেকুৱা লাগিছে but then অকমান টানো দিব পাৰে বা তাতও ইজি দিব পাৰে এতিয়া question paper কেনেকুৱা বনাবো ইহতে গম পায় but then prepare হৈ যাব যাতে টান যদি দিয়ে তেতিয়া হলো কৰিব পাৰে ইজি হলো কৰিব পাৰে কি দিয়া আছে in all composition dash is the most dash virtue আচ্ছা তো dash is the most dash virtue এটো যদি আমি চাব যাও কি দিয়া আছে প্ৰথম নাম্বার 1 flourish simplicity reserve and deserve আচ্ছা next You should write in a simple and dash manner. আচ্ছা তো ইয়াতে চাওক আপোনালোকে দুটা লাইন পঢ়াৰ লগে লগে আপোনালোকে এটা আইডিয়া পাই যাব যে এইটো পাৰ্টিকুলাৰ প্যাসেজটো আপোনালোকৰ কি লৈ ডিল কৰিছে বা কি টপিক লৈ কব গৈছে ওকে যেতিয়া ফাৰ্স্ট সেন্টেন্সটো পঢ়িছো তেতিয়া ইমান আইডিয়া পোৱা নাছিলো যে এক্স্যাক্টলি কি শব্দটো তেনেকুৱাকে আমাৰ কিওয়াৰ্ড হিচাপে বা টপিক হিচাপে আমি ইউজ কৰিব পাৰিম বাট দেন when we read the second sentence যেতিয়া আমি সেকেন্ড সেন্টেন্সত আহিছো আমি গম পাইছো ইয়াতে এটা শব্দ ইউজ আমি কৰিব পাৰিম ইয়াতে চাওক you should write in a simple or কথা কৈছে মানে ইয়াতে আমি কিবা লিখাৰ কথা কিবা তেনেকুৱাকে simple formত লিখাৰ কথা কিবা আমি ইয়াতে বুজি পাই আছো ওকে তাৰ পিছত কি দিছে চাওক the choice of words should be dash আচ্ছা তো simple হ'ব লাগিব choice of words কিবা হ'ব লাগে try not to use তেনেকুৱা কিছুমান শব্দ ইউজ কৰিব মানা কৰিলে merely because they are dash আচ্ছা যাতে এইবোৰ বস্তু আমাৰ ফেস কৰিব নালাগে কিবা বেলেগ difficulty যাতে আমাৰ ফেস কৰিব নালাগে হেতু কাৰণে কিছুমান শব্দ ইউজ কৰিব মানা কৰিলে do not allow poetic images okay or dash to spoil the grace of good style and it is no longer dash to stuff your computer আচ্ছা এইখিনি আপোনালোকে জাস্ট এটা ৰিড কৰিলে ওকে এইখিনি জাস্ট আপোনালোকে এটা ৰিড কৰিছে এতিয়া সিম্পল শব্দটো দেখাৰ লগে লগে বুজি পাইছো হে প্ৰথম যেটো ব্ল্যাঙ্ক আমাৰ আছে ইয়াতে প্ৰথম ব্ল্যাঙ্কটোৰ অপশনছত আমি flourish দেখা পাইছিলো ওকে তাৰ পিছত আমি simplicity দেখা পাইছো তাৰ পিছত আমি দেখা পাইছো reserve তাৰ পিছত দেখা পাইছো deserve ওকে simplicity হ'ব পাৰে কাৰণ ইয়াতে simple mannerৰ কথা আমাক next লাইনত কৈছিলে হয়নে তো হেতুৰ যদি আমি চাব যাও simple formৰ কথা কৈ আছে simple textureৰ কথা কৈ আছে তো simplicityৰ এটা ডাঙৰ ৰোল থাকিবই পাৰে সো তেনেকুৱাকে যদি চাব যাও ইয়াতে আমি simplicity ইউজ কৰিব পাৰো যে simplicity is the most dash virtue তো simplicity কি virtue হয় এটো এটা কি quality হয় next number 2 কি লিখা আছে described হয় নেকি এটো এটা না এটো এটা hidden quality হয় না এটো এটা depicted quality হয় না এটো এটা admired quality হয় এটা এটা বস্তু চাব simplicity এনেকুৱা এটা বস্তু যেটো কোনোবাৰ মানুহৰ characteristicsতো যদি থাকে traitতো যদি থাকে তেতিয়াও কিন্তু আমি কি কৰো praise কৰি থাকো আমি গুণগান গাই থাকো যে হে মানুহজন ইমান ভাল হে মানুহজন ইমান সিম্পল আৰু হেতু বস্তু আৰু বেছিকে কোৱা হয় যেতিয়া হে মানুহজন কিবা এটা বহুত ডাঙৰ কিবা কাম কৰি আছে বাট দেন ষ্টিল হে মানুহজনৰ বিহেভিয়াৰ মানুহজনৰ ক্যাৰেক্টাৰিষ্টিক টু গ্ৰাউণ্ড টু আৰ্থ হয় গ্ৰাউণ্ডেড হয় ওকে তো তেনেকুৱা সিন যদি আপোনালোকে চাব যায়
তেনেকুৱা চিন যদি আপোনালোকে চাব যায় তেতিয়াহ'লে আমি এডমায়াৰ্ড বুলি ক'ব পাৰোঁ আপোনালোকে লৈছে কাৰেক্ট আনসাৰ ভেৰি গুড তো মই ইয়াতে মাৰ্ক কৰি লিখিও দি আছো যে এনেকুৱা ধৰণৰ কোৱালিটিক আমি কি কৰিব পাৰোঁ এডমায়াৰ কৰিব পাৰোঁ ওকে বিকজ সিম্পলিসিটি ইজ সামথিং যেটো এডমায়াৰ কৰিলেও আমাৰ একো প্ৰবলেম নহয় বা আমি বেয়া নাপাওঁ বা আমাৰ বেয়া নালাগে You should write in a simple and dash manner. তো ইয়াতে এটা simple এটা শব্দ ইউজ কৰিছে তো তেনেকৈ কিবা এটা same টাইপৰ শব্দ ইউজ কৰিব লাগিব অপশনছত দিছে showy simple or opposite হৈ যাব এটো নহব ornamental এটো simple or opposite হৈ যায় beautiful simple or লগত বহিব পাৰে কাৰণ আমি জানো যেটো বস্তু simple হয় এটো বস্তু ধুনিয়া হ'ব পাৰে যেটো বস্তু simple হয় এটো বস্তু ধুনিয়াই হয় হসাকে আৰু এটা দিছে straight forward তো straight forward বস্তুবোৰ যে ধুনিয়া হয় সদায় এনেকুৱা একো নহয় কিছুমান মানুহে কয় চাব যে মই বহুত straight forward হয় মই কথা কৈ দিও কিন্তু তোমাৰ তো এটো মামাৰ বাড়ি নহয় ন যে তুমি straight forward বুলি জি মুখত আহিব কৈ থাকিবা মানুহে শুনি থাকিব এটো তো চিন নহয় ওকে তুমি যেতিয়া মানুহৰ মাজত আছা সোসাইটিৰ মাজত আছা তেতিয়া কিছুমান কথা তোমাৰ বুজি শুনি ধুনিয়াকে ক'ব লাগিব it's a kind of showing respect to me নিজক ৰেসপেক্ট কৰা তুমি জানা ৰেসপেক্ট কৰিব কাৰণে it's not that being very straightforward means আপুনি যে কোনো মানুহক গৈ ইনসাল্ট কৰি দিব ডিসৰেসপেক্ট কৰি দিব নহয় this should not be the trait যত ক'ব লাগে কৈ আছে তো বেলেগ কথা ঠিক আছে কিন্তু কিছুমান মানুহে কি কৰে এটোৰ এডভান্টেজ লয় straight forward শব্দটোৰ এডভান্টেজ লয় ওকে এতিয়া ইয়াতে শৈও নহয় কাৰণ এটো আমি এজ এন এন্টোনিম দেখা পাই আছো অৰ্নামেন্টাল অৰ এন্টোনিমৰ নিচিনা কাম কৰিব স্ট্ৰেইট ফৰৱাৰ্ড এন্টোনিমৰ নিচিনা তো বিউটিফুল তো আমি ইউজ কৰিব পাৰো ইয়াতে সিম্পল এন্ড বিউটিফুল ম্যানাৰ এনেকুৱাকে আমি ক'ব পাৰো ঠিক আছে নেক্সট কি দিয়া আছে the choice of words should be dash should be কৈছে তো should be মানে হ'বই লাগিব তো wordsৰ choiceবোৰ কেনেকুৱা হ'ব লাগিব বুলি কৈছে এটা চাওক অপশনছত কি দিয়া আছে quick হ'ব লাগিব নে haphazard হ'ব লাগিব নে easy হ'ব লাগিব নে discriminating হ'ব লাগিব quick বুলি ক'লে পটককে বুলি বুজি পাও পটককে কোৱা পটককে তেনেকুৱাকে একো তো এটোক আমি quick বুলি কম ঠিক আছে সেকেন্ড haphazard way মানে clumsy way বুলি বুজি পাও আমি easy বুলি ক'লে আমি সহজ বুলি বুজি পাম and discriminating বুলি যদি আমি কও তেতিয়া হলে মানে আমি কি কৰি আছো ডিফাৰেন্সিয়েশনস কৰি আছো হয় না বাট দেন ইয়াতে এনেকুৱা কথাটো নকয় যেটো বস্তু আমি শুড বুলি দেখা পাই আছো আৰু এটো বস্তু বেয়া হ'ব নেগেটিভ হ'ব ইয়াতে আমাৰ পজিটিভ কিবা এটা শব্দ লব লাগে ইয়াতে কিবা এটা পজিটিভ শব্দ লব লাগে থ্যাংক ইউ সো মাচ ৰাহুল তো ইয়াতে আমি কারেক্ট আনসারটো আমি কি লম ইয়াতে আমি কারেক্ট আনসারটো কি লম the choice of words should be easy the choice of words should be what guys the choice of words should be easy বুলি ক'ব পাৰে আপোনালোকে easy বুলি ক'ব পাৰে কাৰণ ইয়াতে we are talking about simplicity আৰু যত simplicity আছে তাতে কমপ্লেক্সৰ কোনো চিনি নাই বস্তুবোৰ এনে হচপচ কৰিব নালাগে খিচুৰি বনাব নালাগে easy peasy বনাব লাগিব ঠিক আছে নেক্সট কৈছে try not to use চেষ্টা কৰিব যাতে এইবোৰ ইউজ নকৰে কি ইউজ নকৰে কেনেকুৱা ধৰণৰ শব্দ কি লিখা আছে চাওক বহুত ইন্টাৰেষ্টিং কি লিখা আছে চাওক ময়ো সলভ কৰি আছো আপোনালোকৰ লগত মই আগতে এটো কৰাই নাই কি দিয়া আছে চাওক গ্ৰামাৰ পোয়েট্ৰি ডিফিকাল্ট এন্ড শৰ্ট বুজিয়ে পাইছো গ্ৰামাৰ ইউজ কৰিব কাৰণে কোনো পাগল নহয় যে মানা কৰিব ঠিক আছে পাগলা নেহি গয়ে হে वो মানা নকৰিব পোয়েট্ৰি ইউজ কৰিব লগা পাৰে মানে লাগিব পাৰে আমাৰ কামত আহিব পাৰে সো এটো মানা কৰিব লগিয়া একো নাই ডিফিকাল্ট হ'ব পাৰে শৰ্ট হ'ব পাৰে এটা ডিফিকাল্ট আৰু শৰ্টৰ মাজত যদি আপোনালোকে চুজ কৰিব যায় যেহেতু we are talking about simplicity short এটা বস্তু হ'বই পাৰে simple আৰু short হ'বই পাৰে এটা বস্তু but এটা বস্তু কেতিয়াও difficult আৰু simple হয় না difficult আৰু simple একেলগত কেতিয়াও নহয় short আৰু simple হ'ব পাৰিব এটা বস্তু কিন্তু difficult আৰু simple কেতিয়াও নহয় হয় না নাই কাৰণ যেটো বস্তু difficult হয় হেতু বস্তু কেতিয়াও simple নহবই হয় না নাই তো হেতু কাৰণে ডিফিকাল্ট শব্দটো আমি ইয়াতে লব পাৰো আৰু ডিফিকাল্ট শব্দটো যদি আমি লো তেতিয়া হলে ইয়াতে আমি কেনেকুৱাকে ইউজ কৰিম try not to use difficult words merely because কিয় they are কাৰণ এইকেটা শব্দ কি হয় অপশন চাও
লিটাৰেৰী হয় নে ডিষ্টিংক্ট হয় নে ক্লিয়াৰ হয় নে ফেমিলিয়াৰ হয় কোনটো হৈ যাব কাৰেক্ট আনসাৰ এটা ক্লিয়াৰ যদি হলে হয় তেতিয়াহলে আমি এটুক ডিফিকাল্ট বুলি নকলু হয় নে নাই এটু কাটি দিব পাৰো ফেমিলিয়াৰ মানে যেটো বস্তু আমি কানেক্ট কৰিব পাৰো কমিউনিকেট কৰিব পাৰো আমি এই বস্তুটোৰ লগত ভাইব কৰিব পাৰো হেতুক বস্তুক আমি কি বুলি ক'ব পাৰো ফেমিলিয়াৰ বুলি ক'ব পাৰো এটো শব্দ নহব লিটাৰেৰী হ'ব নে নাই লিটাৰেৰী আৰু ডিষ্টিংক্টৰ মাজত যিকোনো এটা শব্দ হ'ব পাৰে আনসাৰটো দিব Okay, so literary আৰু distinctৰ মাজত distinct হলে ক্লিয়াৰ কাট হ'ব লাগে কিছুমান বস্তু হা কিছুমান বস্তু থ্যাংক ইউ সো মাচ দাদা কোত আসলে গুটে দিনটো আজি গুটে দিনটোতে 6 ঘণ্টাৰ পিছতে এতিয়া চা পালো দাদা থ্যাংক ইউ সো মাচ মই পুৱাই নাই আপোনাক থ্যাংক ইউ ওকে তো লিটাৰেৰী হ'ব পাৰে দিয়ক লিটাৰেৰী কাৰণ বেছি টান হলে লিটাৰেৰী হ'ব ন ডিষ্টিংক্ট হলে তো আপুনি একদম খাই লম ওকে সো ডিষ্টিংক্ট হলে তো হ'ব পাৰে আৰু ক্লিয়াৰ কাট তেনেকুৱাকে বাট দেন ইয়াতে আমি লম লিটাৰেৰী হয় না লিটাৰেৰীটো হ'ব বেছি লিটাৰেৰী কৰে মানুহে বুজিব টান পায় কেতিয়াবা চাব বেছি যদি টান দিয়ে লিটাৰেচাৰ বেছিছত তেতিয়া আপোনালোকেও টান পায় হয় না তো ইয়াতে বিকজ দে আৰ ভেৰি লিটাৰেৰী হয় না ট্ৰাই নট টু ইউজ ডিফিকাল্ট ৱৰ্ডছ কৈছে কিছুমান শব্দবোৰ তেনেকুৱাকে যিবোৰ শব্দ বহুত টান হয় এইবোৰ ইউজ নকৰিব কাৰণ বিকজ দে আৰ হোৱাট লিটাৰেৰী হয় বহুত বেছি ওকে ডিষ্টিংক্ট হলেতো আমি ডিফিকাল্ট নকলো হয় ন নেক্সট ডু নট এলাউ পয়েটিক ইমেজেছ অৰ ডেশ to spoil the grace of good style এটা good ষ্টাইলৰ যেটো গ্ৰেস হয় হেতুৰ কি কৈছে যে স্পয়েল কৰিব মানা কৰিছে যে ডু নট এলাউ পয়েটিক ইমেজেছ এনেকুৱা কিছুমান ইমেজেছ ইউজ কৰিব মানা কৰিছে যেটোৱে স্পয়েল কৰি দিয়ে আমাৰ বস্তুবোৰক যেনেকুৱাকে গ্ৰেস অফ গুড ষ্টাইল বা তেনেকুৱাকে কিবা হেইবোৰ বস্তু যদি মানে লিখি আছো ধুনিয়াকে আৰু হেই বস্তুটো যদি আবার কিছুমান শব্দবোৰে যদি নষ্ট কৰি দিয়ে হয় না নাই কিছুমান শব্দবোৰে নষ্ট কৰি দিলে কি হ'ব তো গ্ৰেসটো গুচি যাব হয় না নাই তো ইয়াতে কারেক্ট আনসারটো কি হৈ যাব Oh, the chai tastes so good. Okay. Correct answer to আপোনালোকে stories বুলি কব নে similes বুলি কব নে picture বুলি কব নে illustration চাওক পিকচাৰৰ কথা অলৰেডি আপোনালোকক কোৱা হৈছে পিকচাৰৰ কথা কৈছে কেনেকুৱা পিকচাৰৰ কথা কৈছে চাওক ইয়াতে কেনেকুৱা পিকচাৰৰ কথা কৈছে poetic images মানে হৈছে যেটো বস্তু আমি পটককে পঢ়ি ধৰিব নোৱাৰো যেনেকুৱাকে আপোনালোকে figure of speech বোৰ দেখা পায় যেনেকুৱাকে আপোনালোকে figure of speech বোৰ দেখা পায় এই যে মই alliteration কৰাইছিলো মনত আছে তাৰ পিছত personification এইবোৰ জুনে লিটাৰেচাৰ জানে হিয়তে জানিব হিয়তে কৰিব পাৰে তো ইয়াতে এটা শব্দ অলৰেডি আছে figure of speech ৰ পৰা ঠিক আছে আৰু সেই শব্দটো হৈছে simile কি হয় similit আমি দুটা শব্দ ইউজ কৰো যেনেকুৱাকে লাইক আৰু এজ এই দুটা শব্দ দি আমি কি কৰি থাকো সেন্টেন্স বনাই থাকো এটা মই এইখিনি পঢ়িছো মই লিটাৰেচাৰ পঢ়া মানুহ হয় ওকে মই এইখিনি বস্তু জানো কিন্তু সবটো লিটাৰেচাৰ পঢ়া মানুহ নহয় জুনে ইংলিশৰ কাৰণে বহি আছে সব যে লিটাৰেচাৰ পঢ়া মানুহ হ'ব তেনেকুৱাটো কথা নহয় ন এতিয়া ইয়াতে কৈছে যে এইবোৰ বস্তু যাতে ইউজ নকৰা হয় যাতে বস্তুবোৰ সিম্পল থাকে আৰু সিম্পল যিমান থাকিব ইমানে মানুহৰ কাৰণে বুজিব সহজ হ'ব তো হেতু কাৰণে ইয়াতে poetic images ইউজ কৰিব মানা কৰিছে তাৰ লগত similes ইউজ কৰিব মানা কৰিছে কাৰণ পিকচাৰে কি কৰে পিকচাৰ বা এনেকুৱা ইলাস্ট্ৰেশন যেতিয়া আমি ইউজ কৰো বস্তুবোৰ আৰু সহজ হৈ যায় বুজিব কাৰণে বাট দেন poetic images are not normal images হেতু poetic base থাকে এটো বেলেগ লেভেলত ভাবিব লাগে তো ইয়াতে আমি ইউজ কৰিম what similes হয়নে Okay, poetic images or similes
to spoil the grace of good style. এখিনি হল next it is no longer dash to stuff your compositions with too many. আচ্ছা it is no longer এটা আৰু দৰকাৰ নাই কি দৰকাৰ নাই চাই লো কি দৰকাৰ নাই চাই লো অপশনছত কি দিছে it is no longer common বুলি কব নে it is no longer uncommon বুলি কব নে it is no longer simple বুলি কব নে it is no longer fashionable বুলি কব আজি দিনটোত কি চলি থাকে আজি দিনটোতে চলি কি থাকে আপোনালোকে নিজে বুজি পাব আপোনালোকে এটো এজৰ হয় এটো জেনাৰেশনৰ হয় তো আপোনালোকে কি বুজি পাব যে ইয়াতে কমন কিবা এটা তেনেকুৱাকে আজি দিনটোত চলে নে আনকমন চলে নে সিম্পল বা ফ্যাশনেবল মানে এতিয়া এনেকুৱা বস্তু যেটো আমি লিখাৰ কথা কৈ আছো তাতে কি বস্তুৰ প্ৰয়োজন নাই বুলি কৈছে কি বস্তুৰ প্ৰয়োজন নাই বুলি কৈছে আনসাৰ দিও কৰক কিয় কৰা নাই বাকি টাইমটো কৈ থাকে পেছেজ আনিব ম্যাম পেছেজ আনিব আনসার কিয় কমি গল পতককে দিব লাগে ভুল হলে হ'ব দিয়ক এতিয়া মই সলভ কৰি কি কৰিম মই এক্সাম নিদিও তো মই এইখিনি বস্তু কৰাই দি আছো যাতে আপোনালোকে বুজি পায় আৰু একো হেতু নাই মই এক্সাম দিম নেকি কালি গৈ বা পৰহি গৈ নিদিও তো মুটো আছেই চাকৰি মই কি কৰিম চাকৰি লৈ পিয়াচিয়া পাতি গুচি যাম ন হয় না নাই ক'ত থাকিম কি হ'ব মেমৰ লাইফত মেমে নিজেই না জানে ইমান কষ্ট কৰি আছো কাৰ কাৰণে আনসাৰ কিয় দিয়া নাই খং উঠি আছে মোৰ আচ্ছা সো ইয়াতে চাওক কি দিছে ইট ইজ নো লংগাৰ ফ্যাশনেবল বুলি কৈছে হয় না ফ্যাশনেবল যাব ইট ইজ নো লংগাৰ ফ্যাশনেবল এতিয়া আৰু ফ্যাশনত নাই এইবোৰ বস্তু ইট ইজ নো লংগাৰ ফ্যাশনেবল এতিয়া আৰু ফ্যাশনত নাই এইবোৰ বস্তু টু স্টাফ মানে কি ভৰুৱা কি দি ভৰুৱা your compositions with too many বহুত বস্তু দি বস্তুবোৰক ভৰাই থাকা এটো আৰু ফ্যাশনত নাই আজি দিনটোতে এটোৱে কৈ আছে এতিয়া বাকি শব্দটো আমাৰ লব লাগে বাকি শব্দটো ক'ত আছে ইয়াতে চাওক অথৰ্স দিছে কোটেশনস দিছে এক্সাম্পলস দিছে ফিলোসফিজ দিছে সো ইয়াতে কারেক্ট আনসার কি হ'ব যে আজি দিনটোতে মানুহে ইমান কোটেশনস লগাই থাকে নেকি বস্তুবোৰক বা এটো এতিয়া ফ্যাশনেবল বুলি আমি কনসিডাৰ কৰিব পাৰো নেকি or কিবা তেনেকুৱাকে বহুত বেছি এক্সাম্পলস দি থাকে নেকি তেনেকুৱা কিবা দেখা পাই আছো নেকি or ফিলোসফিজ তেনেকুৱাকে কিবা আমি এড কৰি থাকো নেকি বহুত বেছি মানে স্টাফ কৰি থাকা মানে কি এড কৰি থাকা তেনেকুৱা কম্পোজিশনস বোৰ আমি যিবোৰ লিখি আছো এইবোৰ কৰি আছো তাতে কিবা আমি এনেকুৱা বস্তুবোৰ ভৰাই আছো নেকি হয় না নাই সো কারেক্ট আনসার কি অথৰৰ কথাটো থাকিব পাৰে এক্সাম্পলস থাকিব পাৰে এইবোৰ ঠিক আছে কিন্তু কোটেশনস ইমান কোটেশনস আজিকালি আমি ইউজ কৰি না থাকো সো ইয়েস কারেক্ট আনসার হ'ব আমাৰ বি কারেক্ট আনসার কি হৈ যাব আমাৰ বি সো ইয়াতে কি বহি যাব যে it is no longer fashionable to stuff your compositions যিখিনি আপোনালোকে লিখি আছে এটো আৰু বেলেগ বেছি কোটেশনস দি ভৰাই না থাকিব লাস্ট আনসার 9 নম্বৰ হৈ গল না থাকিব or proverbs unnecessary proverbs or প্ৰয়োজন নাই especially কেতিয়া কৈছে especially ইবোৰ বস্তুৰ আমাৰ প্ৰয়োজন নাই যেতিয়া তাৰ relevance ওকে তাৰ ৰেলেভেন্সটো কি হয় বুলি হুদিছে এতিয়া অপশনস আছে আপোনালোকৰ হাতত এই চাৰিটা তাৰ পৰা যেকোনো এটা লব লাগিব ডিস্টিংক্ট বুলি কব আপোনাৰ মনত ৰাখিব এটোৰ কথা নেগেটিভলি কোৱা হৈছে নেগেটিভ শব্দ এটা উঠাব লাগে ন পজিটিভ নহয় আমি পজিটিভ শব্দ ইয়াৰ পৰা উঠাব নোৱাৰো হেতু কাৰণে ডিস্টিংক্ট বুলি কব নোৱাৰো ক্লিয়াৰ বুলি কব নোৱাৰো ডাউটফুল বুলি কব নোৱাৰো ডাউটলেস বুলি আমি কব নোৱাৰো সো ইয়াতে কারেক্ট আনসারটো কি হৈ যাব yes everyone correct answer to কি হৈ যাব what will be the correct answer কৈ দিয়ক কিমান টাইম বাকি আছে ফিৰোজ হেক কৰিব পাৰিম ন মুখত কি উমাইছা নালাগে কিমান টাইম 9 minutes হৈ যাব নাখাও এতিয়া চাউণ্ড দিয়া আছে নেকি দিয়া আছে
quotations, proverbs, especially অকমান চাহ খাই দিলো দিয়া is কিয়ৰ কাৰণে কৈ আছিলে এটা নেগেটিভ শব্দ যদি আমি লব চাও তেতিয়া হলে আমাৰ কারেক্ট আনসারটো কি হৈ যাব কত গল কারেক্ট আনসার কি হৈ যাব কারেক্ট আনসার হৈ যাব আমাৰ ডাউটফুল কাৰণ যিবোৰ শব্দই আমাৰ ডাউট ক্ৰিয়েট কৰে যিবোৰ ইমেজেস এইবোৰে আমাৰ কি কৰে ডাউট ক্ৰিয়েট কৰে ওকে সেইবোৰ বস্তু আমি ইউজ কৰিম কি কাৰণ আজিৰ দিনটোতে যিমান সিম্পল বস্তুবোৰ আমি চলাও ইমানে আমাৰ কাৰণে ভাল কাৰণ মানুহে কি কৰিব পাৰে ৰিলেট কৰিব পাৰে আপুনি যদি এটা বস্তু কৰি আছে সেই বস্তুটো যদি আপুনি কমপ্লেক্স ৱেট কৰে আপোনাৰ লগত ৰিলেট কৰিব নোৱাৰিব মানুহবোৰে হয় নে নাই নোৱাৰিব সো হেতু কাৰণে বাৰে কৈ আছে যে সিম্পলিসিটি ইজ দ্য কি ওকে সিম্পলিসিটি ইজ দ্য কি যদি আপোনালোকে সিম্পল ভাবে বস্তুবোৰ কৰে তেতিয়া হলে আপোনাৰ কাৰণে ভাল সো ইয়েস কারেক্ট আনসার হৈ যাব আমাৰ নাম্বাৰ সি কারেক্ট আনসার কি হৈ যাব নাম্বাৰ সি and with this আজি ম্যাৰাথনটো কি হৈ গল ম্যাৰাথনৰ ক্লোজ টেষ্ট শেষ হৈ গল হয়নে পাৰিব এনেকৈ চাওক ইমানো টান দিয়া নাই ক্লোজ টেষ্ট মোৰটো একদমই টান লাগা নাই ঠিক আছে এটা আপোনালোকে যেতিয়া আনসাৰস উলাই দিব আৰু ডাউটলেস কোনে দিছে প্ৰথম শুনা পাইছো মেম ঠিক আছে ভেৰি গুড ওকে সো এতিয়া যেতিয়া আপোনালোকে আনসাৰসবোৰ লিখিব যাব আৰু আনসাৰস লিখাৰ টাইমত যেতিয়া আপোনালোকে উল্টা-পুল্টাকে নিজৰ কমন সেন্স ইউজ কৰি যদি আপোনালোকে আনসাৰ লিখিব যায় তেতিয়াই মাৰ্ক যাব ইয়াতে চাওক 10টা কোৱেশ্চনছ আছিল লক্ষ্য কৰিছে চাগে ইয়াতে আপোনালোকৰ কোৱেশ্চন কিমান আছিল 10টা তো 10 মাৰ্ক ধৰি ৰাখক 1 2 লিখিছে নে নাই 3 তাৰ পিছত দিছে 4 5 6 তো 10টা কোৱেশ্চনৰ আনসাৰ যদি আপোনালোকে ধৰি লওক বাই চান্স 10টা আউট অফ 10 কোৱেশ্চনছ আপোনালোকে 10ত 10 পাই গলে হ্যাঁ 10 আপোনালোকে উঠাব পাৰিছে ভাবকচোন কিমানখিনি স্কোৰ হৈ যাব তাতে 50 মাৰ্কছত 10 মাৰ্ক যদি ইয়াতে উঠাব পাৰে 40 মাৰ্কছত কাম কৰিব লাগিব বাকি 40 মাৰ্কছত কাম কৰিব লাগিব সো এটো চেষ্টা কৰিব যে ৰিডিং কম্প্ৰিহেনশন হোক বা ক্লোজ টেষ্ট হোক তাতে যাতে আপোনালোকৰ এটা মাৰ্ক কাটি না যায় বা আপোনালোকৰ যাতে কোনো কনফিউজন না থাকে এইখিনি পৰ্শন এইখিনি প্যাসেজত আপোনালোকে 10 মাৰ্কৰ যদি প্ৰশ্ন দিছে সেই 10 মাৰ্কটো আপোনালোকে একদম ফিক্স কৰি থৈ দিব এনেকুৱা গ্ৰিডছ অফ থৈ দিব এটো এৰি নিদিও আৰু ঠিক আছে এটো এৰি নিদিও আৰু ওকে 5টা বাজিবতো দিয়া 5টাটো বাজিবই দিয়া নাই ইমান হাল্লা কিয় ইমান হুলু উৎপাত কিয় আমাৰ ইয়াতে ফিৰোজ ভাইটি বহি আছে তেতিয়াৰ পৰা ওকে সো উইথ দিস মই এটা জাস্ট আপোনালোকক এটা সৰু টিপ দিব বিচাৰিছো টিপ মানে অকমান যেহেতু আপোনালোকে ইমান কষ্ট কৰি কৰিছে হেতু কাৰণে আপোনালোকক কিছুমান টিপ দিব বিচাৰো মই বিফোৰ এন্ডিং দা ক্লাস আছে নে সব যিখিনি মান আছে আৰু সবৰ কাৰণে প্ৰথম টিপটো হৈছে বি কনফিডেন্ট ওকে আপোনালোকৰ কনফিডেন্স ইমানে কম যে আধা কোৱেশ্চনটো আপোনালোকে নিজৰ কনফিউজনতে বাদ দিয়ে আধা কোৱেশ্চনছ আপোনালোকে নিজৰ হেখিনি কনফিডেন্স নাই এইখিনি হেতু নাই যে আপোনালোকে নিজে এবাৰ ভাবিব নোৱাৰে যে কোৱেশ্চনৰ আনসাৰটো ঠিক হ'ব পাৰে এইটো যে ভুলে হ'ব হদা এটো কিয় ভাবি থাকে মই নাজানো এটো ইমান নেগেটিভিটি আছে আপোনালোকৰ আগতেতো বি কনফিডেন্ট হোক সেকেন্ড মোস্ট ইম্পৰ্টেন্ট থিং যদি আপোনালোকে ভোকেবত ষ্ট্ৰং আছে এইখিনি বস্তু মই কৈ আছো মই কালি লাষ্ট ক্লাস আছে আৰু কিছুমান কথা আছে কৈ দিম মই ভোকেবত যদি আপোনালোকে ষ্ট্ৰং আছে আপোনাৰ নিজৰ কথাটো আপুনি নিজে বুজিব ভালকে ঠিক আছে ভোকেবত যদি আপুনি বহুত ষ্ট্ৰং আছে বুলি আপুনি গম পায় তো প্লিজ স্টার্ট উইথ দ্য ভোকেব সেকশন কাৰণ কোৱেশ্চনৰ ফৰমেট দিয়া হ'ব আপোনালোকক এমসিকিউ ফৰমেটত আৰু গুটেখিনি কোৱেশ্চন আপোনালোকক দিয়া হ'ব ফ্ৰম দি সিলেবাস ইটসেলফ সিলেবাসৰ বাহিৰত একো নিদিয়ে যিখিনি বাকি আছে এইখিনি আমি কালি ক্লাছত কভাৰ আপ কৰি লম চাই লব আপোনালোকে গুটেখিনি সিলেবাস
তাৰ বাহিৰত একো নিদিয়ে কিছুমান এড সৰু সৰু বস্তুবোৰ এডৰ হ'ব যেটো আপোনালোকে অকমান কমন সেন্স লগালেও পাৰি যাব কিন্তু মেইন যিবোৰ যেনেকুৱাকে ভোকেবত আপোনালোকৰ চাৰিটা টপিক মাষ্ট বুলি ক'লে ওৱান ৱৰ্ড সাবস্টিটিউশন মাষ্ট idioms and phrases must synonyms must antonyms must এই চাৰিটা টপিক আপোনালোকৰ কৰিবই লাগে এতিয়া ধৰি লওক হিয়তে কিবা এটা প্ৰভাৰ্ব উঠাই দি দিলে তো প্ৰভাৰ্বটো আমি কৰা নাই তো কৰা নাই বুলি যে একদমে গম না পাও এনেকুৱা নহয় প্ৰভাৰ্বৰ এটা বস্তু আছে আপোনালোকে সেন্টেন্সটো পঢ়াৰ পিছত মিনিংটো অকমান হলেও গেছ কৰিব পাৰে সো প্ৰভাৰ্ব যদি আহে প্ৰভাৰ্ব মই দেখা নাই এতিয়ালৈকে PYQজত বাট যদি দি দিয়ে তেনেকুৱাকে ঘুৰাই পেকায় এটা দুটাকে কোৱেশ্চন যদি এড কৰি দিয়ে তেতিয়া হলে আপোনালোকে অকমান কমন সেন্স ইউজ কৰিব আনসাৰটো আপোনালোকে উলাই ল'ব পাৰে তো এইকেটা আমাৰ ইম্পৰ্টেন্ট কোৰ ভোকেবুলাৰি সেকশন ওকে এইখিনি আপোনালোকৰ পঢ়িব লাগিব এনিহাও যদি আপোনালোকৰ এইখিনিত ষ্ট্ৰেংথ আছে আপোনালোকে স্টাৰ্ট কৰিব ভোকেব দি কোৱেশ্চন ঠিক আছে আৰু নেক্সট মোস্ট ইম্পৰ্টেন্ট হল আপোনালোকৰ গ্ৰামাৰ সেকশন গ্ৰামাৰ সেকশনত সবচেয়ে বেছি ওয়েটেজ আপোনালোকৰ কিছুমান ফিক্স টপিকছত দিয়া আছে আপোনালোকে যদি কোৱেশ্চন পেপাৰ চাব প্ৰিপজিশন এইবোৰত ইমান ধ্যান দিয়া নাই ইমান ওয়েটেজ দিয়া নাই প্লুৰাল ফৰ্ম আহিছে কিন্তু ওয়েটেজ ইমান দিয়া নাই তাৰ পিছত কিছুমান তেনেকুৱা প্ৰনাউন বেস কোৱেশ্চনছ ওয়েটেজ ইমান দিয়া নাই কি দিছে গ্ৰামাৰত দিছে আপোনালোকৰ সেন্টেন্স ইমপ্ৰুভমেন্টত ওয়েটেজ সেন্টেন্স ইমপ্ৰুভমেন্টত বহুত বেছি ওয়েটেজ দিয়া হৈছে যদি আপোনালোকে এতিয়ালৈকে সেন্টেন্স ইমপ্ৰুভমেন্টত প্ৰবলেম পাই আছে আৰু দুটা ৰাতি আছে আপোনালোকৰ হাতত গুটেখিনি চাই লওক ঠিক আছে কাৰণ এটো এক্সাম এনেকুৱা এটা এক্সাম যত আপোনালোকৰ 50 মাৰ্কছৰ ইংলিশে আহিব খালি ওকে আৰু যেটো মোস্ট ইম্পৰ্টেন্ট মই দেখা পাইছো ফিলাৰ্ছত যিখিনি কোৱেশ্চনছ বহুত আহিছে এটো হল আপোনালোকৰ ফিলাৰ্ছ আমি কালি কৰিম ফিলাৰ্ছ হ'ব গৈ আছে আমাৰ ভোকেব বেসড ওকে যেনেকুৱাকে আমি ক্লোজ টেষ্ট কৰিছো তেনেকুৱাকে হয় ফিলাৰ্ছত কেতিয়াবা দুটা দিয়ে কেতিয়াবা এটা দিয়ে তেনেকুৱাকে আমি কিছুমান কোৱেশ্চনছ কালি কৰিম ঠিক আছে লগত আপোনালোকৰ এক্সট্ৰাকে যদি চাবলগীয়া আছে আপোনালোকে চাব প্ৰিপজিশনছ ওকে তাৰ পিছত ফিল ইন দা ব্ল্যাঙ্কস যিবোৰ ভাৰ্ব বেস প্ৰনাউন্স বেস কনজাংকশন বেস এইবোৰ ফিল ইন দা ব্ল্যাঙ্কস চাব ঠিক আছে এইবোৰ চাব আৰু তাৰ পিছত যদি আপোনালোকে প্লুৰাল ফৰ্ম চোৱা নাই এতিয়ালৈকে কালি কৰিম আমি প্লুৰাল ফৰ্ম বহুত ইজি এটা পাৰ্ট হয় এটো চাই যাব ঠিক আছে বাকি যিখিনি আছে আৰু বাকিটো মই দেখা নাই কিবা বেলেগ ধৰণৰ প্ৰশ্ন আছে বুলি ইফ আই মিছিং আউট সামথিং জাস্ট লেট মি নো গাইজ ওকে ইফ আই মিছিং আউট সামথিং জাস্ট লেট মি নো বাকি এইখিনি আমাৰ অলৰেডি কি হৈ গৈছে কভাৰ আপ হৈ গৈছে ঠিক আছে সো এই গুটেখিনি আপোনালোকে জাস্ট চাই যাব যদি আহে ভেৰি গুড যদি এক্সট্ৰাকে টপিকো এড কৰি এটলিষ্ট গমটো পাব কি আহিছে হয় নে নাই সো এইখিনি ফিলাৰ সেন্টেন্স ইমপ্ৰুভমেন্টটো আহিব পাক্কা একদম লিখি ৰাখক আৰু এটা টপিক আছে আপোনালোকৰ স্পটিং এৰৰ তো স্পটিং এৰৰটো আমি কালিয়ে কৰিম স্পটিং এৰৰ আৰু সেন্টেন্স ইমপ্ৰুভমেন্ট অলমোস্ট আমাৰ মিলি যায় ওকে তো তেনেকুৱাকে স্পটিং এৰৰত আপোনালোকে কনজাংকশন বেসড নাউন প্ৰনাউন বেস তেনেকুৱাকে অকমান চাই যাব ঠিক আছে সো এইখিনি জাস্ট আপোনালোকে কৰক প্ৰেক্টিস কৰক আৰু ধুনিয়াকে এইখিনি কমপ্লিট কৰক ঠিক আছে কিবা কবলগীয়া থাকে যদি জনাব পাৰে বিকজ we are ending the class now যাব মন যোৱা নাই মেমৰ আৰু I hope আপোনালোকৰ ক্লাছটো কৰিও ভাল লাগিছে কাৰণ বহুতখিনি কৰিছোৱে আমি অলৰেডি হয় না আৰু এইখিনি ক্লাছ যদি আপোনালোকে কৰিছে ধুনিয়াকে এইখিনি যদি অলৰেডি কমপ্লিট হৈ গৈছে তেতিয়া হলে আৰু আপোনালোকৰ সময়টো ওয়েষ্ট কৰিব নালাগে বেলেগ সাবজেক্ট পঢ়িব পাৰিব বাকি কালিৰ ক্লাছৰ কাৰণে ৰেডি থাকক ঠিক আছে কিছুমান কোৱেশ্চনছ দিছো কিছুমান কোৱেশ্চনছ দিয়া হৈছে ক্লাছত যেটো কোৱেশ্চনছ আপোনালোকে প্ৰেক্টিসৰ কাৰণে ইউজ কৰিব পাৰিব কমেন্ট বক্সত আপোনালোকে আনসাৰটো দিব পাৰিব ঠিক আছে হল কিবা কোৱেশ্চন আছে আপোনালোকৰ ফালৰ পৰা কিবা কোৱেশ্চন আছে যেটো মই কব পাৰো because we are ending the class here after a long marathon of 6 hours non-stop okay মই এনেকুৱা নহয় যে এটা টাইম মই বহিছো মই বহা নাই মই এতিয়ালৈকে বহা নাই non-stop হৈছে ক্লাছটো আপোনালোকৰ কাৰণে কৰোৱা হৈছে and I hope আপোনালোকৰ সবৰে ক্লাছটো ভাল লাগিছে চাই ঠিক আছে যদি ভাল লাগিছে definitely let me know in the comment box তো পাৰো মই চাব পাৰিম ন after the class so comment boxত এটা কমেন্ট দিব নিশ্চয় আৰু কালিৰ ক্লাছৰ কাৰণে stay tuned ঠিক আছে তো যাওনে
Okay. Thank you so much. Thank you so much, Rahul. Dear ma'am, please one mantic use for practice. Okay, Karan. প্ৰীতিয়ে দিছে ইমান কষ্ট কৰি 11টাৰ পৰা এতিয়ালৈকে টাইম দি ক্লাছ কৰাই দিলে থেংক ইউ ছ' মাছ ট্ৰুলি এপ্ৰিচিয়েট ইউৰ এফৰ্ট থেংক ইউ ছ' মাছ প্ৰীতি থেংক ইউ ছ' মাছ নুৰবিন থেংক ইউ ছ' মাছ কনফিডেঞ্চ চাই ভাল লাগিছে নেহা থেংক ইউ প্ৰীতম থেংক ইউ পল্লৱী অ'কে মই নামটো নলওঁ এই বহুতবাৰ থেংক ইউ ৰাহুল থেংক ইউ চলো উইথ দিছ we are ending here. Bye bye guys. Thank you so much for joining the class. Love. Take care of yourself.